প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংৰাজী বিষয়ত অহা এণ্টনিমছ মানে বিপৰীত শব্দ বিষয়ে আজি কিছু কথা জানিম আৰু আমাৰ এই ভিডিঅ'টি MCQ বেছড হ'ব আৰু যিহেতু পৰীক্ষাত MCQয়ে আহে সেইবাবে আমি যদি MCQ বেছ প্ৰশ্নবোৰ বেছি সলভ কৰোঁ তেতিয়াহ'লে আমাৰ বাবে ই ভাল এটা প্ৰেক্টিছ হ'ব। প্ৰথম প্ৰশ্নটো হ'ল ছেলেক্ট দ্য এণ্টনিম অফ এনচিয়েণ্ট। আৰম্ভণিটো মই একেবাৰে সহজ প্ৰশ্নৰে কৰিছোঁ। এনচিয়েণ্টৰ বিপৰীত শব্দটো কি হ'ব? এক্সামত কেতিয়াবা এণ্টনিম বুলি নকৈ হোৱাট ইজ দ্য অপ'জিট অফ বুলি ক'ব। ঠিক আছে, হোৱাট ইজ দ্য অল্টাৰনেটিভ অফ দিছ ৱৰ্ড তেনেকৈ আহে, সেইটো আপোনালোকে গম পাই যাব। তো চিলেক্ট দ্য এণ্টনিম অফ এনচিয়েণ্টটো কি হ'ব? মডাৰ্ণ হ'ব, আৰ্লি হ'ব, প্ৰিমিটিভ হ'ব নে হিষ্টৰিক হ'ব? শুদ্ধ উত্তৰটো হ'ব মডাৰ্ণ। বুজি পালে? নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ অপ্টিমিষ্টিক। অপ্টিমিষ্টিকৰ বিপৰীত শব্দটো কি হ'ব? অপ্টিমিষ্টিক মানে মই কৈ দিছোঁ, অপ্টিমিষ্টিক মানে হৈছে আশাবাদী, যি সকলো বস্তুতেই আশা মানে বিচাৰি পায়, যিমানে নিগেটিভ পৰিস্থিতি নহওক কিয়। চিয়াৰফুল হ'ব, ৰিয়েলিষ্টিক হ'ব, পেচিমিষ্টিক হ'ব নে হোপফুল হ'ব? শুদ্ধ উত্তৰটো হ'ব পেচিমিষ্টিক। পেচিমিষ্টিক মানে নিৰাশাবাদী, যাৰ জীৱনত কোনো আশা নাই, তেওঁ মানে সকলো বস্তুতে নিগেটিভে দেখা পায়, পেচিমিষ্টিক বুলি কয়। নেক্সট প্ৰশ্নলৈ যাওঁ। চিলেক্ট দ্য এণ্টনিম অফ এক্সপাণ্ড। এক্সপাণ্ডৰ এণ্টনিম কি হ'ব? এক্সপাণ্ড মানেতো বুজি পাইছে, ইনক্ৰিজ হ'ব নে কণ্ট্ৰেক্ট হ'ব নে ষ্ট্ৰেটছ হ'ব নে মেগনিফাই? শুদ্ধ উত্তৰ হ'ব কণ্ট্ৰেক্ট। এক্সপাণ্ড মানে হৈছে বহলাই দিয়া, এক্সপাণ্ডেড বুলি কয়। আৰু কণ্ট্ৰেক্ট মানে হৈছে সংকুচিত কৰা, মানে কম কৰা, সৰু কৰা। তাৰপিছত চিলেক্ট দ্য এণ্টনিম অফ ভিক্টৰী। ভিক্টৰী এটা চিম্পল ডেইলি ইউজ কৰা এটা শব্দ, ইয়াৰ এণ্টনিম কি হ'ব? ভিক্টৰীৰ শুদ্ধ উত্তৰ বেটেল, লছ, ছাকচেছ, ট্ৰাইম্ফ। শুদ্ধ উত্তৰ হ'ব লছ। ভিক্টৰী মানে হৈছে বিজয়ী হোৱা। তাৰপিছত চিলেক্ট দ্য এণ্টনিম অফ আৰ্টিফিচিয়েল। আৰ্টিফিচিয়েলৰ বিপৰীত শব্দ কি হ'ব? আৰ্টিফিচিয়েল মানে মই কৈ দিছোঁ, যিটো মানুহে নিজে সৃষ্টি কৰে তাক কয় আৰ্টিফিচিয়েল। যেনে আৰ্টিফিচিয়েল ৰেইন, আৰ্টিফিচিয়েল বহুত বস্তু আছে, ক্লথ থাকে, আৰ্টিফিচিয়েল ৰাইচ থাকে। এতিয়া আৰ্টিফিচিয়েলৰ এণ্টনিম কি হ'ব? আনৰিয়েল, জিনিউন, মেনুফেকচাৰ্ড নে ইমিটেশ্যন? শুদ্ধ উত্তৰ হ'ব জিনিউন। আৰ্টিফিচিয়েল মানে মানুহে সৃষ্টি কৰা, জিনিউন মানে সেইটো সঁচাকৈ থকা। সঁচাকৈ থকা মানে প্ৰকৃতিয়ে দিয়া, তেনেকুৱা মানে এইটো মানুহৰ লগত তাৰ কোনো কানেকশ্যন নাই, সেইটো জিনিউন। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ডিমিনছ। ডিমিনছৰ বিপৰীত শব্দ কি হ'ব? ডিমিনছ মানে হৈছে লাহে লাহে নাইকিয়া হৈ যোৱা, তাক ডিমিনছ বুলি কয়। ডিক্ৰিজ হ'বনে, ৰিডিউচ হ'বনে, ইনক্ৰিজ হ'বনে লৱাৰ হ'ব? শুদ্ধ উত্তৰ হ'ব ইনক্ৰিজ। ইনক্ৰিজ হ'ব, নাম্বাৰ চিটো হ'ব। কমি যোৱা আছিল, এইটো বাঢ়ি যোৱা, ইনক্ৰিজ। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ হাৰ্ছ। হাৰ্ছ মানে বুজি পাইছে, কঠোৰ। কঠোৰৰ এণ্টনিম কি হ'ব? ক্ৰুৱেল নে ৰাফ নে জেণ্টেল নে ছেভিয়াৰ? শুদ্ধ উত্তৰ হ'ব জেণ্টেল। জেণ্টেল মানে বুজি পাইছে না? হাৰ্ছ মানেতো কঠোৰ, কঠোৰৰ ওলোটাটো হৈছে জেণ্টেল। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ইনক্লুড। সহজ এটা প্ৰশ্ন। এণ্টনিম ইনক্লুডৰ কি হ'ব? ইনক্লুড মানে অন্তৰ্ভুক্তি কৰা। এনক্ল'জ, কণ্টেইন, অমিট নে একচেপ্ট? শুদ্ধ উত্তৰ হ'ব অমিট। অমিট মানে অন্তৰ্ভুক্তি নকৰা বুলি ক'ব পাৰোঁ, বা পাহৰি যোৱা বা এৰাই চলা। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ট্ৰান্সপাৰেণ্ট। ট্ৰান্সপাৰেণ্টৰ এণ্টনিম কি হ'ব? ট্ৰান্সপাৰেণ্ট মানে হৈছে স্পষ্ট, জল পট। তো শুদ্ধ উত্তৰ ক্লিয়াৰ হ'ব, ভেগ হ'ব। ট্ৰান্সলুচেণ্ট নে অপেক? শুদ্ধ উত্তৰ হ'ব অপেক। অপেক মানে বস্তুটো ভালকৈ নেদেখা, বুজিছেনে? মানে ধোঁৱাময়ী। নেক্সট, এইটো আমি ডিছকাছ কৰিলোঁ।
অপটিমিষ্টিকৰ কিন্তু এণ্টনিম ডাউন কাষ্টটো হ'ব আমি অথনি পেচিমিষ্টিক ইউজ কৰিছিলোঁ তাত যদি পেচিমিষ্টিক শব্দটো দিয়াই নাই ডাউন কাষ্ট যদি দিয়া আছে তেতিয়াহ'লে ডাউন কাষ্টটো শুদ্ধ উত্তৰ হ'ব নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইফিমেৰেল শব্দৰ বিপৰীত শব্দটো কি হ'ব ইফিমেৰেল ফ্লিটিং ট্ৰানজিয়েণ্ট এণ্ডিউৰিং নে পাছিং ইফিমেৰেল মানে হৈছে খুব কম সময়ৰ বাবে থকা তো এণ্ডিউৰিং হ'ব এণ্ডিউৰিং মানে হৈছে অনন্ত কাললৈ থকা বুজায় নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইৰুডাইট মানে হৈছে যাৰ বহুত নলেজ আছে গতিকে তাৰ ওলোটাটো কি হ'ব ইগন'ৰেণ্ট স্কলাৰলি নলেজেবল লাৰ্ণ ইগন'ৰেণ্ট হ'ব যাৰ মানে ইমান জ্ঞান নাই নেক্সট চিলেক্ট দ্য এণ্টনিম অফ কনজেনিয়েলৰ এণ্টনিমটো কি হ'ব এগ্ৰিয়েবল হষ্টাইল নে এমিয়েবল নে কম্পেটেবল শুদ্ধ উত্তৰ হ'ব হষ্টাইল গতিকে কনজেনিয়েল শব্দৰ অৰ্থ হ'ব যেতিয়া আমি কাৰোবাৰ লগত বন্ধুত্ব ৰক্ষা কৰি চলোঁ সেইটো কনজেনিয়েল আই হেভ এ কনজেনিয়েল ৰিলেশ্যনশ্বিপ উইথ মিষ্টাৰ গগৈ তেনেকৈ আপোনালোকে ক'ব পাৰে তো তাৰ ওলোটাটো হ'ব হষ্টাইল মানে শত্ৰুতা নেক্সট চিলেক্ট দ্য এণ্টনিম অফ অবস্কিয়াৰৰ এণ্টনিম কি হ'ব অবস্কিয়াৰ মানে হৈছে একেই যিটো মানে আমি ভালকৈ মানে অস্পষ্টতা ক্লিয়াৰ হিডেন ভেগ কনফিউজিং ক্লিয়াৰ হ'ব চিলেক্ট দ্য এণ্টনিম অফ লকুৱাচিয়াছ শব্দৰ এণ্টনিম বিপৰীত শব্দ কি হ'ব লকুৱাচিয়াছ মানে হৈছে যি বহুত বেছি কথা পাতে কথাকটকি টকেটিভ ভাৰ্বছ ৰিজাৰ্ভ নে গেৰুলেছ শুদ্ধ উত্তৰ হ'ব ৰিজাৰ্ভ যি বৰ বেছি কথা নেপাতে কম পাতে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ মেগনানিমাছ শব্দৰ অৰ্থ নহয় অপজিটটো কি হ'ব মেগনানিমাছ মানে হৈছে যি যাৰ মানে গাত বহুত দয়ালু গুণ আছে উদাৰতা গুণ আছে মৰম চেনেহ বেছি আছে সহানুভূতি বেছি আছে তেনে ব্যক্তি কম মেগনানিমাছ পাৰ্চন আমি ক'ব পাৰোঁ জুবিন গাৰ্গ ইজ এ মেগনানিমাছ পাৰ্চন তো তাৰ ওলোটাটো কি হ'ব জেনেৰেছ চেলফিছ নবেল ফৰগিভিং চেলফিছ হ'ব আপোনপতীয়া তেনেকৈ কয় যে চিলেক্ট দ্য এণ্টনিম অফ প্ৰেগমেটিকৰ এণ্টনিমটো কি হ'ব ৰিয়েলিষ্টিক আইডিয়েলিষ্টিক প্ৰেক্টিকেল নে চেন্সিবল প্ৰেগমেটিক মানে হৈছে যি বহুত ব্যৱহাৰিকতাবাদৰ লগত জড়িত শুদ্ধ উত্তৰ হ'ব আইডিয়েলিষ্টিক প্ৰেগমেটিক মানে যি সকলো বস্তুতে মানে প্ৰেক্টিকেলিটি বিচাৰি পায় আৰু আইডিয়েলিষ্টিক হৈছে ওলোটা যি ইয়াক মানে বিশ্বাস নকৰে আইডিয়াত বিশ্বাস কৰে যেনে সদায় মানুহে সঁচা কথা ক'ব লাগে সেইটো হৈছে আইডিয়েলিষ্টিক মানুহটো নকয় সদায় সম্ভৱ নহয় তো প্ৰেক্টিকেল বা প্ৰেগমেটিজমৰ লগত জড়িত ক'ব যে একো নাই যদি মিছা কথা কয় সেইটো যদি কাকো ক্ষতি নকৰে তেতিয়াহ'লে ইটছ অ'কে তেনেকৈ নেক্সট চিলেক্ট দ্য এণ্টনিম অফ মিছএনথ্ৰপিকৰ এণ্টনিমটো কি হ'ব মিছএনথ্ৰপিক মানে হৈছে গোটেই মানৱ জাতিটোকে বেয়া পোৱা কাকো ভাল নাপায় ফিলান্থ্ৰপিক এণ্টাগনিষ্টিক ৰেক্লুজিভ আনফ্ৰেণ্ডলি গতিকে এয়া হ'ব ফিলান্থ্ৰপিক যি মানৱ জাতিক ভাল পায় মানুহে মানুহৰ বাবে কাম কৰে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইনট্ৰানচিজেণ্ট মানে কম সময়ৰ গতিকে ইনট্ৰানচিজেণ্ট মিনিংটো মই ইয়াত চেষ্টা কৰিছোঁ মানে হৈছে যি নিজৰ মত বা নিজৰ স্থিতি সলনি নকৰে তাক ক'ব ইনট্ৰানচিজেণ্টৰ
এণ্টনিম কি হ'ব ফ্লেক্সিবল ষ্টাবাৰ্ণ অবষ্টিনেট আনয়েল্ডিং ফ্লেক্সিবল হ'ব যি মানে ফটককৈ চেঞ্জ কৰি যায় তেনেকুৱা তো আমি ইন ট্ৰান্সিজেণ্টক গুড়ামীৰ লগত আমি যোগ কৰিব পাৰোঁ গুড়া নেৰে মানে নিজৰ ফ্লেক্সিবল যি এৰি দিয়ে চিলেক্ট দ্য এণ্টনিম অফ টেচিটাৰ্ণ বা টেকিটাৰ্ণ টেচিটাৰ্ণৰ এণ্টনিম কি হ'ব চাইলেণ্ট টকেটিভ ৰিজাৰ্ভ নে ৰেটিচেণ্ট এইটো হ'ব টকেটিভ টেচিটাৰ্ণ মানে হৈছে যি কথা কম পাতে নে কথা মানে কাৰোবাৰ মুখৰ পৰা কথা এটা শব্দ ওলোৱা মানে মাটি খানি শিলগুটি ওলোৱাৰ দৰে তেনেকুৱা তো সেইবোৰক তেনে ব্যক্তি ক'ব টেকিটাৰ্ণ ওলোটাটো টকেটিভ যি মানে অনবৰতে পেকপেকাই থাকে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ পলাইট এইটো একদম চিম্পল পলাইটৰ এণ্টনিম কি হ'ব ফ্ৰেণ্ডলি ৰুড কাইণ্ড প্লিজেণ্ট শুদ্ধ উত্তৰ হ'ব ৰুড পলাইটৰ ওলোটা ৰুড চিলেক্ট দ্য এণ্টনিম অফ একচেপ্ট চিম্পল এটা কি হ'ব একচেপ্টৰ ৰিজেক্টো হয় কিন্তু ইয়াত ৰিজেক্টটো নাই কাৰণে ৰিফিউজ আছে গতিকে ৰিফিউজটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব বিজিৰ কি হ'ব বিজিৰ এণ্টনিম অকুপাইড এংগেজ আইডল এক্টিভ আইডল হ'ব মানে যি এনেই আৰু যি টি কাম কৰি সময় নষ্ট কৰিছে তাক আইডল বুলি ক'ব ব্ৰেভ চিম্পল এটা ব্ৰেভৰ কাৰেজিয়াছ বল্ড হিৰ'ইক কাৱাৰ্ডলি হ'ব কাপুৰুষ এপিয়াৰৰ এণ্টনিম কি হ'ব ৰিভিল এৰাইভ ডিছএপিয়াৰ ডিছএপিয়াৰ হ'ব ইনক্ৰিজৰ চিম্পল হয় সেইটো ইনক্ৰিজ মানে বৃদ্ধি হোৱা গ্ৰ' এক্সপাণ্ড মাল্টিপ্লাই ডিক্ৰিজ হ'ব হেপী এইটো জানেই সকলোৱে ছেড হ'ব তাৰপিছত ছাকচেছৰ জানোৱেই সকলো ফেইলিয়াৰ হ'ব এগ্ৰী সকলোৱে জানো ডিছএগ্ৰী হ'ব ডিফিকাল্ট ইজি হ'ব আৰু একুৰেটৰ ইনএকুৰেট হ'ব ভিক্টৰী আমি এইখিনি ডিছকাছ কৰিছিলোঁ ডিফিট হ'ব এক্সপাণ্ডৰ কণ্ট্ৰেক্ট হ'ব অপটিমিষ্টিক পেচিমিষ্টিকো হয় ডাউনকাষ্টো হয় সেইটো তাত যিটো অপশ্যন দিয়া আছে তাৰ ওপৰত বহুত কথা ডিপেণ্ড কৰিব জিনিউনৰ ফেক হ'ব জিনিউনৰ ওলোটা ফেক পাৰ্মানেণ্টৰ টেম্পৰেৰী হ'ব ষ্ট্ৰেংথৰ উইকনেছ হ'ব এবাণ্ডেণ্টৰ স্কেৰ্ছ এবাণ্ডেণ্ট মানে হৈছে উভৈ নদী তাৰ ওলোটাটো স্কেৰ্ছ মানে যিটো পাবলৈ টান পৰ্বতত হাঁহৰ কণী বিচৰাৰ দৰে তাক ক'ব স্কেৰ্ছ নেক্সট হষ্টাইলৰ ওলোটা ফ্ৰেণ্ডলি আৰ্টিফিচিয়েল ডিছকাছ কৰিছিলোঁ নেচুৰেলো হয় টেকিটাৰ্ণ টকেটিভ মিটিগেটৰ চিননিম এণ্টনিম কি হ'ব এলিভিয়েট ৰিলিভ ইণ্টেনচিফাই ৰিডিউচ ইণ্টেনচিফাই হ'ব মিটিগেট মানে হৈছে কিবা এটা পৰিস্থিতিক মানে আমি অলপ কম দুখদায়ী বা অলপ কম কষ্টময় কৰিবলৈ চেষ্টা কৰা তাক হ'ব মিটিগেট তাৰ ওলোটাটো হ'ব ইণ্টেনচিফাই মানে খুব জোৰে চোৰে মানে পৰিস্থিতিটো বেয়া কৰা বা যি কৰা আৰু য'ত মানে জোৰ বল প্ৰয়োগ কৰা ইণ্টেনচিফাই চিলেক্ট দ্য এণ্টনিম অফ চাৰেপ্টিচিয়াছ বুলি ক'ব লাগে তথাপিও মই এবাৰ চাই দিছোঁ চাৰেপ্টিচিয়াছৰ বিপৰীত শব্দ কি হ'ব চিক্ৰেটিভ কভাৰ্ড নে অ'পেন নে কনচিল শুদ্ধ উত্তৰ হ'ব অ'পেন চাৰেপ্টিচিয়াছ মানে হৈছে লুকাই চুৰ কৰি কৰা মানে লুকাই কৰা এপেথেটিকৰ এণ্টনিম কি হ'ব চিলেক্ট দ্য এণ্টনিম অফ এপেথেটিক ইনডিফাৰেণ্ট এক্সাইটেড আনইণ্টাৰেষ্টেড আনইম'চনেল এক্সাইটেড হ'ব এপেথেটিক মানে হৈছে যি একো ইণ্টাৰেষ্ট নাই আৰু হ'ব দে আৰু হ'লেও হ'ব নহ'লেও নাই তেনেকুৱা মানে তেওঁৰ কোনো জোচ নাই কিন্তু এক্সাইটেড মানে হ'বই লাগিব তেনেকুৱা গম পায় তথাপিও নেক্সট অবষ্টিনেট মানে জেদি যি মানে হাৰ নেমানে অবষ্টিনেটৰ এণ্টনিম কি হ'ব ষ্টাবাৰ্ণ ফ্লেক্সিবল আনয়িল্ডিং ফাৰ্ম ফ্লেক্সিবল হ'ব নেক্সট মেলভলেণ্টৰ বিপৰীত শব্দ কি হ'ব কাইণ্ড উইকেড হেটফুল নে ক্ৰুৱেল শুদ্ধ উত্তৰ হ'ব কাইণ্ড মেলভলেণ্ট মানে হৈছে কাৰোবাৰ বেয়াটো বিচৰা ভালেই হ'ল আৰু হ'ব লাগে তেনেকুৱা এইটো
মেলভলিন বুলি ক'ব নেক্সট ট্ৰানজিয়েনৰ ওলোটাটো কি হ'ব ট্ৰানজিয়েণ্ট মানে কম সময়ৰ বাবে ইফিমেৰেল লাষ্টিং ব্ৰিফ শ্বৰ্ট লিভ লাষ্টিং হ'ব ইছ'টেৰিকৰ এণ্টনিমটো কি হ'ব ইছ'টেৰিক মানে হৈছে যিটো খুব কম ব্যক্তিহে বুজি পায় ইছ'টেৰিক তেনেকুৱা দ্য ৰকেট ছায়েন্স ইজ এন ইছ'টেৰিক ছাবজেক্ট তেনেকৈ ক'ব পাৰে গতিকে ইয়াৰ এণ্টনিমটো কি হ'ব মিষ্টেৰিয়াছ পাব্লিক কমন চিক্ৰেট এইটো কমন হ'ব চবেই বুজি পায় মানে নজনা মানুহ কম ইণ্ডলেনৰ এণ্টনিমটো কি হ'ব ওলোটা শব্দ বিপৰীত শব্দ লেজি ডিলিজেণ্ট আইল ৰিলেক্স ডিলিজেণ্ট হ'ব কাৰণ ইণ্ডলেণ্ট মানে হৈছে লেজি আৰু তাৰ ওলোটা ডিলিজেণ্ট যি বহুত মানে এক্টিভলি কাম কৰে এণ্টনিম কি হ'ব ইবুলিয়েণ্ট EBULLIENT ইবুলিয়েণ্টৰ এণ্টনিম কি হ'ব ইবুলিয়েণ্ট মানে হৈছে বহুত বেছি সুখী চিঞৰ বাখৰ কৰে ফূৰ্তি কৰে ইবুলিয়েণ্ট ৰাম ইজ এন ইবুলিয়েণ্ট বয় তেনেকৈ ক'ব পাৰে বা মই জাষ্ট উদাহৰণ দিছোঁ তো ডিপ্ৰেছ এনাৰ্জেটিক এনথুজিয়াষ্টিক জয়ফুল ডিপ্ৰেছ হ'ব অবুস্কেট এই শব্দটো আমি আগতো ব্যৱহাৰ কৰিছোঁ খালি আমি এণ্টনিম ইয়াৰ চোৱা নাছিলোঁ অফিউস্কেট ক্লেৰিফাই হ'ব নে কমপ্লিকেট মিষ্টিফাই নে কনফিউজ ক্লেৰিফাই হ'ব অফিউস্কেট মানে হৈছে আনক্লিয়াৰ অস্পষ্টতা কনফিউজনতে থকা নেক্সট লুগুব্ৰিয়াছৰ এণ্টনিম কি হ'ব চিয়াৰফুল গ্লুমি মৰ্ণফুল চৰ'ফুল চিয়াৰফুল হ'ব লুগুব্ৰিয়াছ মানে হৈছে বহুত বেছি দুখত থকা নেক্সট চিলেক্ট দ্য এণ্টনিম অফ অবচিকিউছৰ এণ্টনিম কি হ'ব চাৰ্ভাইল ছাবমিছিভ এছাৰ্টিভ ফনিং এছাৰ্টিভ হ'ব কাৰণ অবচিকিউছ মানে হৈছে মানে মানুহক ফটককৈ সুখী কৰিবলৈ চেষ্টা কৰা মানুহকে মানে অলপমান তেল মৰা দৰে তৈল মৰ্দন কৰা তেনেকুৱা অবচিকিউছ তাৰ ওলোটা এছাৰ্টিভ যি মানে নিজৰ ওপৰত বিশ্বাস ৰাখে আৰু ফটকে নেৰে মানে ইনট্ৰানচিজেণ্ট এইটো ডিছকাছ কৰিছিলোঁ ফ্লেক্সিবল হ'ব ৰিকেলচিট্ৰেণ্টৰ চিননিম আমি আগত ডিছকাছ কৰিছিলোঁ আৰু বহুত শব্দৰে কৰিছিলোঁ ইয়াৰ এণ্টনিমটো কি হ'ব ৰিকেলচিট্ৰেণ্ট কমপ্লেইণ্ট ৰেবেলিয়াছ ষ্টাবৰ্ণ আনয়িল্ডিং কমপ্লেইণ্ট হ'ব ৰিকেলচিট্ৰেণ্ট মানে হৈছে যিকোনো অথৰিটিক ৰেজিষ্ট কৰা মানে তেওঁক গ্ৰহণ নকৰা ফটককৈ তেওঁলোকৰ সিদ্ধান্তসমূহ সেইকাৰণে এইটো এইটো কমপ্লিয়েণ্টে হয় কমপ্লিয়েণ্ট মানে হৈছে ফটককৈ মানে ৰুলবোৰ মানি চলিবলৈ মানে ভাল পোৱা যে হ'ব ঠিক আছে তাক ক'ব কমপ্লিয়েণ্ট এইটো কমপ্লেইণ্ট বুলি মই কৈছিলোঁ এইটো ভুল Compliant means obedient or কমপ্লায়েণ্ট হয় এইটো কমপ্লায়েণ্ট মানে যি ৰুল মানি চলিবলৈ ইচ্ছা কৰে ৰিকেলচিট্ৰেণ্ট মানে হৈছে যি নেমানে নাদিৰৰ এণ্টনিম কি হ'ব ডেফ্ট এবিছ পিক বেছ নাদিৰৰ হ'ব পিক কাৰণ নাদিৰ মানে হৈছে লৱেষ্ট পইণ্ট পাৰ্চিমনিয়াছৰ এণ্টনিম কি হ'ব থ্ৰিফটি জেনাৰেছ ষ্টিঞ্জি নে ফ্ৰুগেল জেনাৰেছ হ'ব পাৰ্চিমনিয়াছ মানে হৈছে যি পইচা খৰচ কৰিবলৈ টান পায় পাৰ্নিচিয়াছৰ এণ্টনিম কি হ'ব হাৰ্মফুল ইনকুৱাছ ডেষ্ট্ৰাক্টিভ মেলিচিয়াছ ইনকুৱাছ হ'ব পাৰ্নিকুৱাছ মানে হৈছে বহুত বেছি হানিকাৰক হোৱা লাহে লাহেকৈ সূক্ষ্মভাৱে ইনকুৱাছ মানে হৈছে হাৰ্মলেছ নোহোৱা মানে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ছপৰিফিকৰ এণ্টনিম কি হ'ব ছিডেটিভ ষ্টিমুলেটিং ড্ৰাউজি বৰিং ষ্টিমুলেটিং হ'ব কাৰণ ছপৰিফিক মানে হৈছে কাৰোবাক মানে টোপনি যোৱাত সহায় কৰা বা মানে টোপনিটো আপুনি লগা গতিকে ষ্টিমুলেটিং মানে হৈছে একেবাৰে এক্সাইটেড
হৈ থকা টোপনি নলগা ইফিমেৰিয়েল আমি ডিছকাছ কৰিছিলোঁ ইটাৰনেল হ'ব হেপিৰ ছেড হ'ব এইটো ডিছকাছ কৰিলোঁ ষ্ট্ৰঙৰ উইক হ'ব ফ্ৰেণ্ডৰ ফ'ও হয় FOE ফ' আৰু এনিমিও হয় তাৰপিছত ডে নাইট হ'ব ফুল হ'লে এমটি হ'ব হট হ'লে ক'ল্ড হ'ব তাৰপিছত গুড হ'লে প'ৰ গুড হ'লে বেডো হয় কিন্তু যদি বেড নাই প'ৰ হ'ব গতিকে সেইটো আপোনালোকে নিজে চাই ল'ব ফাষ্ট হ'লে শ্ল' হ'ব অ'পেন হ'লে ক্ল'জড হ'ব লাইট হ'লে ডাৰ্ক হ'ব বল্ড হ'লে টিমিড হ'ব বল্ড মানে সাহসী টিমিড মানে হৈছে ভীৰু মানে ভয় খায় ফটককৈ কনষ্ট্ৰাক্ট মানে ডেমলিছ নষ্ট কৰা কনষ্ট্ৰাক্ট মানে সৃষ্টি কৰা বনোৱা এগ্ৰী হ'লে ডিছএগ্ৰী ইনক্লুড হ'লে জানেই এক্সক্লুড এডভান্স হ'লে ৰিট্ৰিট হ'ব এডভান্স মানে হৈছে আগবাঢ়ি যোৱা আগফালে যোৱা ৰিট্ৰিট মানে পিছফালে অহা চেলডমৰ এণ্টনিম কি হ'ব চেলডম মানে কেতিয়াবা অকেজনেলি ৰেয়াৰলি ফ্ৰিকুৱেণ্টলি নে স্কেৰ্চলি শুদ্ধ উত্তৰ হ'ব ফ্ৰিকুৱেণ্টলি বহুত বেছি মানে খুব মানে চেলডম মানেতো কেতিয়াবা কৰা ফ্ৰিকুৱেণ্টলি মানে হৈছে বাৰে বাৰে আৰু কৰা ডিলিজেণ্টৰ ওলোটা হাৰ্ডৱৰ্কিং কেয়াৰলেছ এটেণ্টিভ ফ'কাছ কেয়াৰলেছ হ'ব ডিলিজেণ্ট মানে হৈছে বহুত বেছি নিজৰ কামক লৈ বৰ্তি থকা ভেনিটিৰ এণ্টনিম কি হ'ব প্ৰাইড মডেষ্টি নে ছেল্ফ এডমাইৰেশ্যন নে নাৰ্চিছিজম মডেষ্টি হ'ব ভেনিটি মানে হৈছে নিজৰ ক্ষমতাক লৈ বা নিজৰ যিকোনো মানে যিটো এপিয়াৰেঞ্চ আছে তাক লৈ গৌৰৱ কৰা গতিকে মডেষ্টি মানে সেইবোৰ ইমান ছেল্ফ প্ৰাইড নাই যাৰ হাম্বলৰ এণ্টনিম প্ৰাউড হ'ব প্ৰস্পাৰিটি মানে বুজি পাইছে সকলোৱে প্ৰস্পাৰিটি হ'ব প্ৰভাৰ্টি মানে যাৰ বহুতখিনি আছে আৰু খাবলৈ আছে ব'বলৈ আছে খাবলৈ ব'বলৈ যাৰ চিন্তা কৰিব নালাগে পভাৰ্টি মানে যাৰ সেইটো তেনেকুৱা হয় মানে দশা বেয়া চেছকুইপেডেলিয়ান ইয়াক মই আপোনালোকক কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো গাই দিছোঁ Sesquipedalian. গতিকে চেছকুইপেডেলিয়ান এইটো এণ্টনিমটো কি হ'ব ভাৰ্বছ কনচাইজ গেৰুলাছ নে ফ্লৰিড এইটো হ'ব খুব দীঘল শব্দ ব্যৱহাৰ কৰা আৰু অভাৰ শব্দ ব্যৱহাৰ কৰা তো তাক ক'ব চেছকুইপেডালিয়ান ইয়াৰ এণ্টনিমটো হ'ব আমাৰ কনচাইজ কম শব্দ ব্যৱহাৰ কৰা চেছকুইপেডালিয়ান নেক্সট ছেলেক্ট দ্য এণ্টনিম অফ মেলাড্ৰইড শব্দৰ এণ্টনিম কি হ'ব ক্লামজি ইনেপ্ট গ্ৰেচফুল কোৱাৰ্ছ শুদ্ধ উত্তৰ গ্ৰেচফুল কাৰণ মেলাড্ৰইড মানে হৈছে যাৰ কৌশল নাই যাৰ কোনো ধৰণৰ দক্ষতা নাই গ্ৰেচফুল মানে যাৰ আছে এক্ৰিমনিয়াছ শব্দৰ এণ্টনিম কি হ'ব বিটাৰ কৰ্ডিয়েল হষ্টাইল স্পাইটফুল কৰ্ডিয়েল হ'ব কাৰণ এক্ৰিমনিয়াছ মানে হৈছে তিতা আৰু খুব কঠোৰ হোৱা আৰু নেক্সট পাৰফিডিয়াছৰ এণ্টনিম কি হ'ব ফেথফুল ডিছলয়েল ট্ৰেচাৰাছ ডিচিটফুল ফেথফুল হ'ব পাৰফিডিয়াছ মানে যি মানুহক চলনা কৰে আৰু যাক আমি বিশ্বাস কৰিব নোৱাৰোঁ পাৰফিডিয়াছ নেক্সট ছিলেক্ট দ্য এণ্টনিম অফ মিছএন্থ্ৰপিৰ এণ্টনিম কি হ'ব চিনিচিজম ফিলান্থ্ৰপি এপাথি এল্ট্ৰুইজম ফিলান্থ্ৰপি হ'ব মিছএন্থ্ৰপি মানে হৈছে যেতিয়া আমি মানৱ জাতিটোকেই বেয়া পাওঁ ফিলান্থ্ৰপি মানে যেতিয়া ভাল পাওঁ নেফাৰিয়াছৰ এণ্টনিম কি হ'ব ছিলেক্ট দ্য এণ্টনিম অফ নেফাৰিয়াছ অনাৰেবল উইকেড মেলিচিয়াছ মেলিভলেণ্ট অনাৰেবল হ'ব নেফাৰিয়াছ মানে হৈছে যিটো বহুত বেয়া ইভিল মানে সেইটো ঠিক আছে অনাৰেবল মানে হাই মৰেল ষ্টেণ্ডাৰ্ড থকা তাৰপিছত এণ্টনিম আমাক সুধিছে পালট্ৰিটিউডেনিয়াছ মই ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো শুনাই দিছোঁ Pulchritudinous. পালট্ৰিটিউডেনাছ গতিকে পালট্ৰিটিউডেনাছৰ এণ্টনিম কি হ'ব গৰ্জিয়াছ আগলি বিউটিফুল এট্ৰেক্টিভ শুদ্ধ উত্তৰ হ'ব আগলি পালট্ৰিটিউডেনাছ মানে হৈছে খুব সুন্দৰ খুব ভাল নেক্সট ছিলেক্ট দ্য এণ্টনিম অফ
লেক্ৰিমছৰ এণ্টনিমটো কি হ'ব লেক্ৰিমছ মানে হৈছে ফটককৈ কান্দোকৈ থাকে যে কিছুমান ব্যক্তি তাক ক'ব কান্দোৰা গতিকে কান্দোৰা অসমীয়া হৈছে কান্দোৰা ইংৰাজী হৈছে লেক্ৰিমছ চিয়াৰফুল মৰ্ণফুল মেলানকলিক গ্লুমি চিয়াৰফুল হ'ব ৰিকণ্ডাইটৰ এণ্টনিমটো কি হ'ব কমন প্ৰফাউণ্ড আৰ্কেইন অবস্কিউৰ এইটো কমন হ'ব কমন ৰিকণ্ডাইট মানে হৈছে যি কম ব্যক্তিয়ে জানে আৰু বহুত কমপ্লেক্স হয় বুজি পালে ৰিকণ্ডাইট নেক্সট পাৰ্চিমনিয়াছ ডিছকাছ কৰিছিলোঁ পাৰ্চিমনিয়াছ মানে যি পইচা খৰচ কৰিবলৈ টান পায় আৰু লেভিছ মানে যি বহুত পইচা খৰচ কৰে ওলোটা আশা কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে কিছু নতুন কথা শিকিলে কিন্তু কথাটো এইটোৱেই যে যিবোৰ কথা শিকিছে তাক কিন্তু পাহৰি যোৱাৰ চান্সটো বেছি সেইকাৰণে যিমান পাৰে প্ৰেক্টিছ কৰক প্ৰেক্টিছ কৰিবৰ বাবে হয়তো বাৰে বাৰে ভিডিঅ' চাব লাগিব নহ'লে আপোনালোকে শব্দবোৰ লিখি সেইকেইটাক মুখস্থ কৰিব লাগিব গতিকে আপোনালোকৰ নিজৰ কথা কোনটো কৰে গতিকে প্ৰেক্টিছ খুব কৰক ইংৰাজীত 30 মাৰ্কছ আছে গতিকে 30 আনিবলৈ প্লেনিং কৰক আৰু তাৰপিছত জিকে মানে যিটো জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ বুলি কৈছে তাত অকল 10 মাৰ্ক আছে তাত ইমান মাথা মাৰি লাভ নাই পেডাগজিত বহুত ফ'কাছ কৰক তাতো মানে 50 ভিতৰত 50 চেষ্টা কৰক পৰা নোৱাৰা পিছৰ কথা তাৰপিছত এবাউট আছাম এণ্ড পিপল সেইটোতো সমান যোগ কৰক ধন্যবাদ প্ৰিয় দৰ্শক হাই ছেকেণ্ডেৰী আৰু হাইস্কুলৰ টেটৰ চিলেবাছত থকা পেডাগজি শিতানৰ পৰা আজিৰ এই ভিডিঅ'টিত আমি কিছু MCQs ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হ'ল এ টিচাৰ ইজ টিচিং ষ্টুডেণ্টছ ডেট দে শুড নট গেট ইৰিটেটেড তাৰমানে কৈছে যে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক কৈছে যে তেওঁলোক যাতে ফটককৈ খং নুঠে উইথ আদাৰ্ছ বেলেগৰ ওপৰত আদাৰ্ছ ভিউ ইভেন ইফ দে আৰ এগেইনষ্ট দেয়াৰ ভিউজ যেতিয়া তেওঁলোকৰ ভিউটো মানে বেলেগ লোকে তাক অগ্ৰাহ্য কৰে বা তাক গ্ৰহণ নকৰে তেতিয়া যাতে তেওঁলোকৰ খং নুঠে বা তেওঁলোক যাতে হিংসুক হৈ নপৰে হি ইজ টেকিং কেয়াৰ অফ দেয়াৰ আৰু যদি শিক্ষকে তেনে কাৰ্য কৰে সেই কাৰ্যক কি বুলি কোৱা যাব কগনিটিভ ডেভেলপমেণ্ট কৰা বুলি ক'ব কগনিটিভ মানে ব্ৰেইন লগত জড়িত ইম'চনেল ডেভেলপমেণ্ট বুলি কোৱা যাব নে ফিজিকেল ডেভেলপমেণ্ট নে ছ'চিয়েল ডেভেলপমেণ্ট শুদ্ধ উত্তৰ হ'ব ইম'চনেল তাৰমানে আৱেগক কেনেকৈ আমি বিকাশ কৰিব পাৰোঁ নেক্সট এ ষ্টুডেণ্ট ছেইজ আই মাষ্ট master problem solving skills in mathematics and become a great mathematician and to achieve this I am working hard the student has যেতিয়া ছাত্ৰ এজনে কয় যে মই প্ৰব্লেম সলভিং স্কিল মেথমেটিক্সত এইটোত মই মাষ্টাৰ কৰিম মানে মই মাষ্টাৰ কৰিবই লাগিব আৰু মই তাৰপিছত মহান মেথমেটিচিয়ান গাণিতিক হ'ম আৰু ইয়াৰ বাবে মই বহুত পৰিশ্ৰম কৰিম এই যেটো উক্তি সেই উক্তিটো ষ্টুডেণ্টৰ কি দেখুৱাইছে ইন্ট্ৰিনজিক মটিভেশ্যন দেখুৱাইছে এক্সট্ৰিনজিক মটিভেশ্যন নে মেথমেটিকেল মটিভেশ্যন নে হায়াৰ মটিভেশ্যন শুদ্ধ উত্তৰটো হ'ব ইন্ট্ৰিনজিক মটিভেশ্যন নেক্সট প্ৰশ্ন ইন্ট্ৰিনজিক মানে তেওঁৰ নিজৰ ভিতৰৰ পৰা অহা এইটো বেলেগে ফ'ৰ্চ কৰা নহয় নেক্সট এডভান্স এণ্ড enrich instructional materials if developed and used in the schools will help the advance আৰু enrich মানে চহকী বা বহুত ভাল উচ্চ স্তৰৰ ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েল যদি ব্যৱহাৰ কৰা হয় তেতিয়া স্কুলত কিহে মানে ক'ত সহায় কৰিব মানে কাক সহায় কৰিব গিফটেড চিলড্ৰেনক নে বেকৱাৰ্ড চিলড্ৰেন নে লাৰ্ণিং ডিজেবল চিলড্ৰেন নে মেণ্টেলি ৰিটাৰ্ডেড চিলড্ৰেন শুদ্ধ উত্তৰ হ'ব গিফটেড চিলড্ৰেন কাৰণ গিফটেড চিলড্ৰেনেহে এডভান্স আৰু এনৰিচ
ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েলবোৰ গ্ৰহণ কৰিব পাৰিব ফটককৈ নেক্সট এ টিচাৰ মাষ্ট ন' এডুকেশ্যন চাইক'লজি চ' ডেট হি মে শিক্ষকে বা শিক্ষক এজনে এডুকেশ্যনেল চাইক'লজি জানিবই লাগে যাতে তেওঁৰ কি হয় A. Understand the goals of education. B. Develop appropriate methods of teaching. C. Make selection of appropriate content. D. Devise suitable techniques of evaluation. শুদ্ধ উত্তৰ ইয়াত আমি দুটা পাইছোঁ বি ডেভেলপ এপ্ৰপ্ৰিয়েট মেথডছ অফ টিচিং এইটো শুদ্ধ চি মেক ছিলেকশ্যন অফ এপ্ৰপ্ৰিয়েট কণ্টেণ্ট এইটো শুদ্ধ হ'ব ইয়াত চাগে এইটো হেতৰ কিবা খেলি মেলি হ'ল আৰু নহ'লে আমাৰ যিটো পৰীক্ষা আহি আছে আপকামিং তাত কিন্তু এনেকুৱাকৈ নহয় এটাই শুদ্ধ তাত থাকিব আৰু যদি দুটা হৈ যায় তাতো কিবা কাৰণত টাইপোগ্ৰাফিকেল এৰ'ৰ বা অন্যান্য এৰ'ৰ তেতিয়া কিন্তু চবকেতো মাৰ্কছ দিয়া যায় নেক্সট 5 নম্বৰ দ্য ৰেট অফ ফিজিকেল গ্ৰ'থ অফ চিলড্ৰেন ইজ মোৰ দ্য ৰেট অফ ফিজিকেল গ্ৰ'থ অফ চিলড্ৰেন ইজ মোৰ ক'ত দেখা পোৱা যায় ইন আৰ্লি চাইল্ডহুড দেন ইন লেটাৰ চাইল্ডহুড দেন ইন এডলচেন্স দেন ইন আৰ্লি চাইল্ডহুড ইন এডাল্টহুড দেন ইন এডলচেন্স শুদ্ধ উত্তৰ হ'ব ইন এডলচেন্স দেন ইন আৰ্লি চাইল্ডহুড আৰ্লি চাইল্ডহুডতকৈ এডলচেন্সত বেছি দেখিব পোৱা যায় দ্য ৰেট অফ ফিজিকেল গ্ৰ'থ অফ চিলড্ৰেন নেক্সট প্ৰশ্ন ড্ৰ এ মেন বুলি এটা বোলে টেষ্ট আছে এই টেষ্টটো হয় কি এ ড্ৰয়িং টেষ্ট নে এন ইণ্টেলিজেণ্ট টেষ্ট নে মেনুৱেল ডেক্সটেৰিটি টেষ্ট নে ইম'চনেল টেষ্ট শুদ্ধ উত্তৰ হ'ব ড্ৰ এ মেন টেষ্ট ইজ এন ইণ্টেলিজেঞ্চ টেষ্ট বুদ্ধিমতাৰ পৰীক্ষা নেক্সট 7 নম্বৰ ইন দ্য কণ্টেক্সট অফ দ্য ৰোল অফ হেৰিডিটেৰী এণ্ড এনভাইৰনমেণ্ট ইন পাৰ্চনেলিটি which of the following is true হেৰিডিটেৰী আৰু এনভাইৰনমেণ্ট ইন পাৰ্চনেলিটিৰ কণ্টেক্সত প্ৰসংগত তলৰ কোনটো শুদ্ধ হ'ব গুড হেৰিডিটি কেন মেক আপ ফৰ প'ৰ এনভাইৰনমেণ্ট হেৰিডিটি এণ্ড এনভাইৰনমেণ্ট হেভ ইকুৱেল কণ্ট্ৰিবিউশ্যন প'ৰ এনভাইৰনমেণ্ট কেন ছাপ্ৰেছ গুড হেৰিডিটি গুড এনভাইৰনমেণ্ট কেন মেক আপ ফৰ প'ৰ হেৰিডিটি শুদ্ধ উত্তৰ গুড হেৰিডিটি ভাল যদি পৰিৱেশ থাকে বংশানুক্ৰম থাকে তেতিয়াহ'লে কেন মেক আপ ফৰ প'ৰ এনভাইৰনমেণ্ট এইটো আমাৰ বাবে শুদ্ধ হ'ব বুজি পাইছে গুড হেৰিডিটি যদি হয় এইটো প'ৰ এনভাইৰনমেণ্টত কিন্তু প'ৰ এনভাইৰনমেণ্ট কৰাত কিন্তু অলপমান উদগনি দিব পাৰে নেক্সট প্ৰশ্নলৈ যাওঁ যদিও মই উত্তৰসমূহ কৈ গৈছোঁ তথাপিও আপোনালোকে এবাৰ টেষ্ট কৰি চাব মানে এক্সট্ৰাকৈ নিজৰ ৰিচাৰ্চ কৰাটো খুব ভাল কথা আৰু সেই কাৰ্যটো আপোনালোকে কৰি যাব মই ক'লোঁ বুলিয়েই চকু মুদি গ্ৰহণ কৰি লোৱাটো সেইটো গ্ৰহণযোগ্য নহয় যাই হওক 8 নম্বৰ which of the following is associated with the Guilford structure of intellect model তলৰ কোনটো Guilford structure of intellect modelৰ লগত জড়িত হয় G and S factors fluid and crystallized intelligence memory of symbolic classes নে word fluency শুদ্ধ উত্তৰ হ'ব memory of symbolic classes next প্ৰশ্ন which of the following is not a feature of adolescence period তলৰ কোনটো adolescence periodৰ feature নহয় বৈশিষ্ট্য নহয় faster physical development clear and stable self concept increase interest in opposite sex নে heighten emotional tendencies শুদ্ধ উত্তৰ হ'ব clear and stable self concept এইটো adolescence periodৰ feature নহয় clear আৰু stable self concept তেওঁলোকৰ নাথাকে এইটো বয়সত next প্ৰশ্ন which of the following statements is true regarding relation between creativity and intelligence তলৰ কোনটো উক্তি creativity আৰু ইণ্টেলিজেন্সৰ সম্পৰ্কৰ মানে বিষয়ে ভালকৈ কৈছে to be creative certain level of intelligence is essential a person with high intelligence must be creative a person with low intelligence may be creative there is no relationship between intelligence and creativity শুদ্ধ উত্তৰ to be creative certain level of intelligence is essential যদি আপুনি ক্ৰিয়েটিভ হ'ব বিচাৰিছে
যদি তেতিয়াহ'লে অলপমান কিন্তু বুদ্ধিৰ প্ৰয়োজন হ'ব নেক্সট প্ৰশ্ন এ ষ্টুডেণ্ট ৱাজ ছলভিং দ্য মেথমেটিকেল প্ৰব্লেমছ এণ্ড গট পাজল উইথ ওৱান আফটাৰ ডিভ'টিং ছাম টাইম ইন থিংকিং এবাউট দ্য সলিউশ্যন হি ছাডেনলি গট এ ক্লু এণ্ড ছল্ভ দ্য প্ৰব্লেম ইট ইজ লাৰ্ণিং থ্ৰু হোৱাট এজন ছাত্ৰৰ কথা ইয়াত কৈছে তেওঁ মেথমেটিকেল প্ৰব্লেম এটা কৰি আছিল কিন্তু ফটককৈ অলপমান এটা প্ৰশ্নত সময় তেওঁ দি আছিল চিন্তা কৰি আছিল সমস্যাৰ সমাধান কৰিবলৈ চাই আছিল ঠিক আছে তেতিয়া কি হ'ল অলপ দেৰি কাৰণে এটা প্ৰশ্নত চাগে তেওঁ কনফিউজড হ'ল পাজল হৈ গ'ল তেওঁ চিন্তা কৰিলে আকৌ তেওঁ যিমান পাৰে তাক ছল্ভ কৰিবলৈ চেষ্টা কৰিলে আৰু ফটকে তেওঁ ক্লু পালে আৰু সেইটোক ছল্ভ কৰি পেলালে তেতিয়া এই লাৰ্ণিংটো কি বুলি ক'ব অপাৰেণ্ট কণ্ডিশ্যনিং ক্লাছিকেল কণ্ডিশ্যনিং ইনচাইট নে হাইৰাৰ্কিকেল এপ্ৰ'চ শুদ্ধ উত্তৰ হ'ব ইয়াক আমি ইনচাইট বুলি ক'ম নেক্সট প্ৰশ্ন ইফ এ টিচাৰ ইউজেছ প্ৰগ্ৰেম লাৰ্ণিং মেটেৰিয়েল টু টিচ ষ্টুডেণ্টছ দেন উইচ ওৱান অফ দ্য ফলোয়িং মে নট বি একমডেটেড যদি এজন শিক্ষকে প্ৰগ্ৰেম লাৰ্ণিং মেটেৰিয়েল যদি শিকাব বিচাৰে ষ্টুডেণ্টসকলক তেতিয়াহ'লে তলৰ কোনটো একমডেট নহ'ব এক্টিভ ইনভলভমেণ্ট অফ ষ্টুডেণ্টছ নে ইনচাইটফুল লাৰ্ণিং নে লাৰ্ণিং এট ষ্টুডেণ্টছ অ'ন পেজ নে প্ৰভাইডিং ফিডবেক ইনচাইটফুল লাৰ্ণিংটো নহ'ব আৰু তেতিয়া নেক্সট প্ৰশ্ন উইচ অফ দ্য ফলোয়িং পিলাৰ্ছ অফ এডুকেশ্যন হেজ ইট ছাপৰ্ট ফ্ৰম ছ'চিয়লজি তলৰ কোনটো পিলাৰ্ছ অফ এডুকেশ্যন ছ'চিয়লজিৰ পৰা সমৰ্থিত লাৰ্ণিং টু ন' লাৰ্ণিং টু বি লাৰ্ণিং টু ডু লাৰ্ণিং টু লিভ পিচফুলি উইথ আদাৰ্ছ এনেকুৱাকৈ শিকা যাতে বেলেগৰ লগতো শান্তিপূৰ্ণভাৱে থাকিব পাৰে নেক্সট প্ৰশ্ন মেটছ দ্য ফলোয়িং এ আছে বি আছে আমি ডাইৰেক্ট উত্তৰলৈ যাম ছ'চিয়েলাইজেশ্যনটো মিলিব আমাৰ হোমৰ লগত ঘৰৰ লগত মিলিব তাৰপিছত কলাবৰেটিভ এক্টিভিটিছটো মিলিব স্কুলৰ লগত তাৰপিছত ডেম'ক্ৰেটিক প্ৰেক্টিচেছটো মিলিব ষ্টেটৰ লগত ৰাজ্যৰ লগত আৰু কালচাৰেল প্ৰেক্টিচেছটো মিলিব গাঁৱৰ লগত গাঁৱৰ পৰা বহুত কালচাৰ মানুহে শিকে তাৰপিছত নেক্সট প্ৰশ্ন হৈছে মডাৰ্ণাইজেশ্যন ইন ইটছ ট্ৰু চেন্স ইজ হোৱাট আধুনিকীকৰণ যদি আমি সঁচা অৰ্থত বুজিবলৈ চেষ্টা কৰোঁ তেতিয়া হয় কি development of science and scientific attitude, enjoyment of more comforts in life, adopting Western culture, changing the way of life. তো আমাৰ বাবে দুয়োটাই শুদ্ধ হ'ব এ আৰু ডি ডেভেলপমেণ্ট অফ ছায়েন্স এণ্ড চাইণ্টিফিক এটিটিউড এইটো আমাক লাগিব আৰু এইটো হয়ো ইয়াৰ পাৰ্ট চেঞ্জিং দ্য ৱে অফ লাইফ দুটাই হ'ব নেক্সট what decides mostly the social stratification in rural India even today তলৰ কোনটো ফেক্টৰে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ বিষয়ে ৰুৰেল ইণ্ডিয়াত গ্ৰামীণ ভাৰতবৰ্ষত বেছিকৈ প্ৰভাৱ পেলায় চাইজ অফ ফেমিলিয়ে কৰে নে কালচাৰেল প্ৰেক্টিচেছ নে লেণ্ড অনাৰশ্বিপ নে পলিটিকেল এফিলিয়েশ্যন শুদ্ধ উত্তৰ হ'ব কালচাৰেল প্ৰেক্টিচেছ কাৰণ সকলো সমাজৰ কালচাৰ বেলেগ বেলেগ হয় আৰু তাৰ পৰা বেলেগ বেলেগ ষ্টুডেণ্টৰ জন্ম হয় নেক্সট নেবাৰহুড স্কুল পলিচি উইল বিকাম ছাকচেছফুল ইফ তো নেবাৰহুড স্কুল পলিচি ঘৰৰ কাষতেই স্কুল থকা খুব বেছি দূৰলৈ নোযোৱা সেইটো নীতিটো ছাকচেছফুল হ'ব যদি কি হ'ব কোৱালিটি অফ এডুকেশ্যন ইন অল প্ৰাইমেৰী schools is uniformly good নে equal opportunity to all students is provided compulsory primary education is enforced নে there is increase in the enrollment of girls in the primary education শুদ্ধ উত্তৰ হ'ব কোৱালিটি অফ এডুকেশ্যন সকলো প্ৰাইমেৰী স্কুলত ইন অল প্ৰাইমেৰী স্কুলছ ইজ ইউনিফৰ্মলি গুড তো সমানভাৱে কিন্তু ভাল হ'ব লাগিব নহ'লে আকৌ কাষৰ স্কুলত বা নিজৰ ঘৰৰ চোতালৰ স্কুলত বাদ দি বেলেগ স্কুললৈ যাবলৈ বাধ্য হ'ব নেক্সট প্ৰশ্ন which of the following is mainly culturally decided তলৰ কোনটো সাধাৰণতে সাংস্কৃতিকভাৱে সিদ্ধান্ত লোৱা হয় ছ'চিয়েল ইকুইটি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইকনমিক ডিছএডভান্টেজ ছ'চিয়েল মবিলিটি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনটো শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্ন এছাৰছনে কৈছে ড্ৰপ আউটছ আৰ ফ্ৰম প'ৰ ফেমিলিজ ৰিজন দিছে ইন প'ৰ ফেমিলিজ পেৰেণ্টছ আৰ ইলিটাৰেট ড্ৰপছ আউট বুজি পাইছে না স্কুল ত্যাগ কৰি দিছে বহুত কম
মানে ক্লাছ পাছ কৰাকৈ আৰু ইয়াত কৈছে ড্ৰপছ আউট বেছিভাগ দৰিদ্ৰ পৰিয়ালত হয় কাৰণ ইন প'ৰ ফেমিলি দৰিদ্ৰতাৰ পৰিয়ালবোৰত মানে দৰিদ্ৰতাৰে জৰ্জৰিত পৰিয়ালবোৰত প্ৰায় পেৰেণ্টছসকল অভিভাৱকসকল শিক্ষিত নহয় মানে অশিক্ষিত থাকে তো আপুনি কি ক'ব দুটাই শুদ্ধ নে বিটো শুদ্ধ এটো শুদ্ধ কোনটো আমাৰ বাবে দুটাই শুদ্ধ হ'ব both A and B are correct নেক্সট প্ৰশ্ন ৰিজাৰ্ভেশ্যন পলিচি প্ৰমোটছ হোৱাট ৰিজাৰ্ভেশ্যন পলিচিয়ে কি প্ৰমোট কৰে ছ'চিয়েল ইকুইটি ইকুৱেলিটি অফ অপৰচুনিটি ছ'চিয়েল মবিলিটি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইকুৱেলিটি অফ অপৰচুনিটি মানে সকলোৱে সমানভাৱে সুবিধা লাভ কৰিব নেক্সট which of the following relates to sociological aspect of education তলৰ কোনটো sociological aspect of education লগত জড়িত হয় reservation in admissions operation blackboard free distribution of books নে universal retention শুদ্ধ উত্তৰ হ'ব reservation in admission এইটো হৈছে sociological aspect of education মানে শিক্ষাৰ সামাজিক ৰূপ এইটো নেক্সট প্ৰশ্ন এডুকেশ্যন ডিউৰিং দ্য ব্ৰিটিছ পিৰিয়ড ইজ মোৰ শিক্ষা ব্ৰিটিছৰ সময়ত কেনেকুৱা আছিল মানে খুব বেছি ইলিটিছ আছিল নে ইগালিটেৰিয়ান নে ডেম'ক্ৰেটিক নে মডাৰ্নিষ্ট ইলিটিছ আছিল মানে অকল বহুত উচ্চ খাপৰ ব্যক্তি তেওঁলোকেহে শিক্ষা গ্ৰহণ কৰিছিল ধনী ধনী ঘৰৰ পুত্ৰ বোৱাৰী জীয়ৰী তেওঁলোকে গৈছিল মানে স্কুললৈ মানে শিক্ষা লৈছিল Next, which of the following is not a probabilistic sampling? তলৰ কোনটো probabilistic sampling নহয় এইটো হ'ব snowball sampling তাৰপিছত আমি ডাইৰেক্ট আমাৰ নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্ন হৈছে read the following title of a research in education an evaluation of SSA program an evaluation of SSA program in UP state an evaluation of SSA program in terms of enrollment of students in UP state, an evaluation of SSA program in terms of reaction towards SSA program of parents of students in the UP state. শুদ্ধ উত্তৰ 3 আৰু 4 দুটাই হ'ব শুদ্ধ ক্লিক ইন sociogram indicates what ক্লিক sociogramত কি বুজায় center of choice competent person mutual inclusive subgroup নে most like person C হ'ব mutual inclusive subgroup hypothesis মানে কি ইয়াৰ বিষয়ে আমি জানি থোৱাটো ভাল hypothesis is a statement about what the relationship between two variables intelligent guess of the solution of the problem the tentative solution of the problem এই গোটেইকেইটাই শুদ্ধ হ'ব Okay, next প্ৰশ্নলৈ যাওঁ You have to select a sample of 100 boys and 100 girls from rural and urban schools of a block. The most suitable sampling method will be what? Stratified random বুলি কোৱা যাব ইয়াত তাৰপিছত Idealism is closely associated with what? Idealism কাৰ লগত জড়িত প্লেটো এৰিষ্টটল ফিchte বেকন প্লেটো হ'ব 37 আমাক মিলাব দিছে আমি ডাইৰেক্ট মিলাই দিওঁ আৰু সংখ্যাটো জড়িত হয় সৎকাৰ্যবাদ বুদ্ধিজমটো জড়িত হয় ত্ৰিপিটকা তেওঁলোকৰ হোলি গ্ৰন্থ হয় Vedanta, Tattwamasi, Jainism, Triratna আৰু ইমানে বুদ্ধিজম আস্থমা যোগাও হয় বুলি কৈছে ইয়াত অ'কে মুভিং অন Epistemology is mainly concerned with what? Epistemology কিহৰ লগত বিশেষকৈ জড়িত aims of education curriculum methods of instruction role of the teacher curriculum আৰু method of instruction দুটাই হ'ব whatever is experimentally verified is truth
Which schools of philosophy has got faith in this dictum? যিকোনো বস্তু যদি আমি এক্সপেৰিমেণ্ট কৰি প্ৰুভ কৰিব পাৰোঁ সেয়াই হৈছে সত্য এইটো কোনটো ফিলচফিয়ে বিশ্বাস কৰে আইডিয়েলিজম ৰিয়েলিজম প্ৰেগমেটিজম নেচাৰেলিজম ৰিয়েলিজম শুদ্ধ হ'ব মেন ইজ হোৱাট হি মেক্স অফ হিমছেল্ফ উইথ স্কুল অফ ফিলচফি এইটো স্পেলিং এৰৰ ইয়াত আছে এডভকেটছ দিছ আইডিয়া কোনটো ফিলচফিয়ে কয় যে মানুহ তেওঁ নিজে যিটো সৃষ্টি কৰে সেয়াই হয় এইটো কোনে কৈছে মানে কোনটো স্কুল অফ ফিলচফি এইটো এডভকেট কৰে ৰিয়েলিজম প্ৰেগমেটিজম এক্সিষ্টেঞ্চিয়েলিজম আইডিয়েলিজম মানে হৈছে এক্সিষ্টেঞ্চিয়েলিজম নেক্সট এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ পাৰফেকশ্যন অলৰেডি ইন মেন এডুকেশ্যন হৈছে যিটো অলৰেডি মানুহৰ মাজত আছে তাকেই মানে পাৰফেক্ট কৰিবলৈ চেষ্টা কৰা এইটো কোনে কৈছিল ৰবীন্দ্ৰনাথ ঠাকুৰ টেগৰ অৰবিন্দ ঘোষ স্বামী বিবেকানন্দ মহাত্মা গান্ধী শুদ্ধ উত্তৰ স্বামী বিবেকানন্দ নেক্সট উইথ স্কুল অফ ফিলচফি কনচিডাৰ্ছ ডেভেলপমেণ্ট অফ অথেণ্টিচিটি এজ এন এইম অফ এডুকেশ্যন তলৰ কোনটো ফিলচফিয়ে অথেণ্টিচিটিক এটা এইম হিচাপে লয় শিক্ষাত মাৰ্কচিজম ৰিয়েলিজম প্ৰেগমেটিজম এক্সিষ্টেঞ্চিয়েলিজমটো হ'ব এয়া প্ৰজেক্ট মেথড কোনে আনিছিলে উইলিয়াম জেমছ নে কিল পেট্ৰিক নে জন ডিভি নে জন লক নেক্সট আউট অফ দ্য ফলোয়িং উইচ ইজ নট ৰিলেটেড টু গান্ধীয়ান কাৰিকুলাম তলৰ কোনটো গান্ধীয়ান কাৰিকুলামৰ লগত জড়িত নহয় এক্টিভিটি চেণ্টাৰ্ড কাৰিকুলাম এয়াও জড়িত হয় ৰিলেটেড কাৰিকুলাম এইটোও জড়িত ক্ৰাফ্ট চেণ্টাৰ্ড কাৰিকুলাম এইটোও জড়িত কাৰিকুলাম এইটো নহয় নেক্সট হ'লে যাওঁ উইথ স্কুল অফ ফিলচফি হেজ ন' ফেইথ ইন পাৰ্মানেণ্ট ভেলিউজ এণ্ড এইমছ অফ এডুকেশ্যন তলৰ কোনটো ফিলচফিয়ে কয় যে শিক্ষাৰ কোনো পাৰ্মানেণ্ট ভেলিউ নাই আৰু ইয়াৰ কোনো উদ্দেশ্যও নাই এক্সিষ্টেঞ্চিয়েলিজম নেচাৰেলিজম ৰিয়েলিজম প্ৰেগমেটিজম গতিকে এই কুৱেশ্যন পেপাৰৰ পৰা আমাৰ প্ৰশ্ন উত্তৰ শেষ হ'ল কিন্তু আমি পুনৰ নেক্সট প্ৰশ্নলৈ যাওঁ Socratic method is based on what? Socratic method কিহৰ ওপৰত ভিত্তি কৰি হৈছে ডিক্টেশ্যন ডিছকাশ্যন ডায়লগ কুৱেশ্যনিং শুদ্ধ উত্তৰ হ'ব কুৱেশ্যনিং ইয়াত মেথছ লিষ্ট 1 লিষ্ট 2 বুলি কৈছে আমি ডাইৰেক্ট মেথছ কৰি দিওঁ সংখ্যাটো হ'ব আমাৰ মিলিব 3 লগত সংখ্যাটো মিলিব কপিলা লগত B4 বুদ্ধিজম মিলিব নাগাৰ্জুনা লগত C1 জেনিজম মিলিব পাৰশৱান্থা লগত D2 বেদান্ত মিলিব আদি শংকৰা নেক্সট প্ৰশ্ন which school of philosophy has got more faith in impressionistic discipline তলৰ কোনটো ফিলচফিয়ে impressionistic disciplineত বেছি গুৰুত্ব প্ৰকাশ কৰে এইটো ডাইৰেক্ট উত্তৰলৈ যাওঁ ৰিয়েলিজম আৰু আইডিয়েলিজম দুটাই কৰে 4 নম্বৰ একে লিষ্ট 1 লিষ্ট 2 মেচিং গতিকে A5 হ'ব এক্সিষ্টেঞ্চিয়েলিজম মিলিব এডুকেশ্যন ফৰ সলভিং লাইফ প্ৰব্লেমছ B2 নেচাৰেলিজম মিলিব এডুকেশ্যন এজ গ্ৰোথ এণ্ড চেঞ্জ C3 প্ৰেগমেটিজম মিলিব এডুকেশ্যন এজ এন এক্ট অফ ডিস্কভাৰী D1 আইডিয়েলিজমটো মিলিব এডুকেশ্যন ফৰ দ্য ইনষ্টিংক্ট নেক্সট প্ৰশ্ন মেটাফিজিক্স ইজ মেইনলি কনচাৰ্ণ উইথ হোৱাট মেটাফিজিক্স প্ৰমুখকৈ কিহৰ লগত জড়িত methods of instructions aims of education freedom and discipline নে curriculum aims of education to শুদ্ধ হ'ব নেক্সট প্ৰশ্নলৈ যাওঁ according to idealismৰ মতে তলৰ কোনটো শুদ্ধ হ'ব ideas are more important than objects are more important than ideas both ideas and objects are important both ideas and objects are not important ideas are more important than objects এইটো আছিল idealismৰ মূল মন্ত্ৰ next truth is that which we directly perceive this is according to whom সত্যটো হৈছে যিটো আমি ডাইৰেক্টলি পাৰচিভ কৰিব পাৰোঁ কোনে মানে এইটোক এডভকেট কৰে নেচাৰেলিজম ৰিয়েলিজম এক্সিষ্টেঞ্চিয়েলিজম আইডিয়েলিজম ৰিয়েলিজম শুদ্ধ হ'ব নেক্সট দ্য স্কুল অফ ফিলচফি which gives greatest emphasis to the teacher
তলৰ কোনটো ফিল'চফিয়ে শিক্ষকক বেছি গুৰুত্ব দিয়ে ৰিয়েলিজম নেচাৰেলিজম আইডিয়েলিজম এক্সিষ্টেঞ্চিয়েলিজম এয়া হ'ব আইডিয়েলিজম নেক্সট প্ৰশ্নলৈ যাওঁ ইন টিচিং গ্ৰামাৰ দ্য ষ্ট্ৰাকচাৰ অফ গ্ৰামাৰ শুড বি লিংকড উইথ দ্য ষ্ট্ৰাকচাৰ অফ লাইফ যে যেতিয়া আমি ব্যাকৰণ পঢ়াবলৈ যাওঁ গ্ৰামাৰ তেতিয়া গ্ৰামাৰৰ থকা যিবোৰ ষ্ট্ৰাকচাৰ সেইবোৰ আমি জীৱনৰ ষ্ট্ৰাকচাৰৰ লগত সংযোগ কৰি পঢ়াব লাগে এই ইনষ্ট্ৰাকশ্যনেল ষ্ট্ৰেটেজিটো কোনে গুৰুত্ব দিয়ে কোনে এইটো এম্ফেচাইজ কৰে এক্সিষ্টেঞ্চিয়েলিষ্ট আইডিয়েলিষ্ট প্ৰেগমেটিষ্ট নে ৰিয়েলিষ্ট এইটো আইডিয়েলিষ্টে কৰে নেক্সট ডিচিপ্লিন থ্ৰু ডাইৰেক্ট কনচিকুৱেঞ্চ ৱাজ হাইলাইটেড বাই হোম ডিচিপ্লিন থ্ৰু ডাইৰেক্ট কনচিকুৱেঞ্চ এইটো কোনে হাইলাইট কৰিছিল প্ৰেগমেটিষ্ট নেচুৰেলিষ্ট ৰিয়েলিষ্ট এক্সিষ্টেঞ্চিয়েলিষ্ট ইট উইল বি ৰিয়েলিষ্ট নম্বৰ চিটো শুদ্ধ হ'ব তাৰপিছত 11 নম্বৰলৈ যাওঁ ইয়াত কৈছে যে দ্য ৰিৱাৰ্ডছ প্লে এ ছিগনিফিকেণ্ট ৰ'ল ইন লাৰ্ণিং প্ৰাইজ দিয়া তাক ৰিৱাৰ্ড বুলি কৈছে পুৰস্কাৰ দিয়া এইটো এটা ডাঙৰ এটা ভূমিকা লয় শিক্ষণত বা মানে শিক্ষা লোৱাত দ্য মেইন কেৰেক্টাৰিষ্টিক অফ উইচ অফ দ্য ফলোয়িং এপ্ৰ'চেছ টু লাৰ্ণিং তলৰ কোনটো মেইন কেৰেক্টাৰিষ্টিক হয় এইটোৰ লগত জড়িত বিহেভিয়ৰিষ্টিক কগনিটিভ হিউমেনিষ্টিক চাইণ্টিফিক বিহেভিয়ৰিষ্টিকটো শুদ্ধ হ'ব নেক্সট প্ৰশ্ন এ টিচাৰ ইজ টিচিং ছায়েন্স ইন ক্লাছ 11 অফ লাৰ্জ ছাইজ উইথ লাৰ্জ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ এজন শিক্ষকে ক্লাছ 11ৰ ছায়েন্সৰ ৰুমত তেওঁ ছায়েন্স পঢ়াই আছে তাত বহুত ষ্টুডেণ্ট আছে আৰু বিভিন্ন ধৰণৰ তাত ষ্টুডেণ্ট আছে চবৰ ছাইজ বেলেগ বেলেগ কোনোবা ওখ কোনোবা শকত কোনোবা ডাঙৰ উইচ ওৱান অফ দ্য ফলোয়িং ষ্ট্ৰেটেজি উইল বি মষ্ট চুইটেবল ফৰ মেনেজিং ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ তো এতিয়া শিক্ষকে যদি তাত মেনেজ কৰিব বিচাৰিছে ভালকৈ ক্লাছটো তলৰ কোনটো কৌশলে খুব ভালকৈ তেনেকুৱা এটা পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ সহায় কৰিব পাৰে conducting discussion sessions using program learning material using good students for teaching week using simple language while teaching using program learning material to শুদ্ধ হ'ব next প্ৰশ্ন which of the following is not the function of guidance তলৰ কোনটো guidanceৰ function নহয় assisting an individualক সহায় কৰোঁতে to get a better job to discover his own abilities, to boast over his position, and to discover his strength and weakness, to boast over his position, মানে নিজৰ পজিশ্যনক লৈ খুব প্ৰশংসা কৰা বা নিজৰ মানে ঢোল নিজে কোবোৱা নেক্সট এ mathematics teacher discuss some problems in the classroom and then ask the students to work out some problems given in the book. Students are practicing the law of এজন গণিতৰ শিক্ষকে তেওঁ কিছুমান গাণিতিক সমস্যাৰ কথা ডিছকাছ কৰিলে ক্লাছত তাৰপিছত তেওঁ ক'লে যে এতিয়া তোমালোকে নিজে কৰা কিতাপত যিটো আছে প্ৰশ্ন গতিকে ইয়াক আমি কি বুলি ক'ম কনফিগুৰিটি ৰিইনফৰ্চমেণ্ট ৰেডিনেছ নে এক্সাৰচাইজ ইয়াক কোৱা যাব এক্সাৰচাইজ মুভিং অন নেক্সট প্ৰশ্ন এডুকেশ্যনেল চাইক'লজি ইজ দ্য ছায়েন্স অফ ষ্টাডিং এডুকেশ্যনেল চাইক'লজি হৈছে এটা বিজ্ঞান কিহৰ হিউমেন বিহেভিয়াৰ ষ্টাডি কৰাৰ হিউমেন মাইণ্ড ষ্টাডি কৰাৰ এবনৰ্মেল চিলড্ৰেন ইন এডুকেশ্যন ষ্টাডি কৰাৰ নে ৱেজ টু মডিফাই ষ্টুডেণ্টছ বিহেভিয়াৰ ইন লাৰ্ণিং এয়া হ'ব ডি ৱেজ টু মডিফাই ষ্টুডেণ্টছ বিহেভিয়াৰ ইন লাৰ্ণিং ষ্টুডেণ্টৰ যিটো বিহেভিয়াৰ তাক মানে যাতে মডিফাই কৰিব পৰা যায় গতিকে সেইটো শিকাটোকে এডুকেশ্যনেল চাইক'লজি বুলি কোৱা যাব নেক্সট প্ৰশ্ন উইচ অফ দ্য ফলোয়িং টেকনিক হেল্পছ টু ডেভেলপ ক্ৰিয়েটিভিটি ইন ষ্টুডেণ্টছ তলৰ কোনটো টেকনিকে ষ্টুডেণ্টৰ মাজত ক্ৰিয়েটিভিটি ডেভেলপ কৰাত সহায় কৰিব পাৰে বা সহায় কৰে গ্ৰুপ ৱৰ্ক কলাবৰেটিভ লাৰ্ণিং ব্ৰেইন ষ্টৰ্মিং কুৱেশ্যন এনচাৰ ছেশ্যনছ ব্ৰেইন ষ্টৰ্মিংটো শুদ্ধ হ'ব নেক্সট প্ৰশ্ন A student is working hard and solving mathematical problems as his father has promised to give him a motorcycle if he gets good marks. This means that student has. ষ্টুডেণ্টক মানে এজন ষ্টুডেণ্ট আছে তেওঁ বহুত কষ্ট কৰিছে আৰু বহুত মেথছ প্ৰব্লেম ছল্ভ কৰিবলৈ চাইছে কাৰণ তেওঁৰ দেউতাই ক'লে যে যদি তই ভালকৈ গুড মাৰ্ক পাৱ গণিতত তোক মটৰ চাইকেল দিম গতিকে এই যিটো উদাহৰণ এই উদাহৰণটোত
ষ্টুডেণ্টৰ মটিভেশ্যনটো মানে কেনেকুৱা ইণ্ট্ৰিনজিক মটিভেশ্যন এক্সট্ৰিনজিক মেথমেটিকেল নে ইণ্ট্ৰিনজিক এণ্ড এক্সট্ৰিনজিক বোথ শুদ্ধটো হ'ব এক্সট্ৰিনজিক মানে বাহিৰা ফেক্টৰে এইটো প্ৰভাৱ পেলাইছে সেইকাৰণে এক্সট্ৰিনজিক Next, if a child develops logical operations from simple associations and can add, subtract, multiply, and divide, then the stage of development he has reached is. যদি এটা চাইল্ডে লজিকেল অপাৰেশ্যন কৰিব পৰা হৈছেগৈ আৰু চিম্পল এছ'চিয়েশ্যনৰ পৰা ছাবষ্ট্ৰেকো কৰিব পৰা হৈছে মাল্টিপ্লাই পাৰিছে ডিভাইড পাৰিছে তেতিয়াহ'লে এই যিটো ষ্টেজ অফ ডেভেলপমেণ্ট এইটো ক'ত পাইছে বুলি আমি ক'ব পাৰোঁ সেন্সৰি মটৰ প্ৰি অপাৰেশ্যনেল কংক্ৰিট অপাৰেশ্যনেল নে ফৰ্মেল অপাৰেশ্যনেল ইয়াক কোৱা যাব ফৰ্মেল অপাৰেশ্যনেল নেক্সট মিলাব লাগে গতিকে লিষ্ট 1 লিষ্ট 2 এ ভাটিয়া মিলিব ইণ্টেলিজেঞ্চ লগত B5 কেটল মিলিব পাৰ্চনেলিটিৰ লগত চি ষ্ট্ৰং মিলিব ইণ্টাৰেষ্ট চি মিলিব ইণ্টেলিজেঞ্চ লগত ইণ্টাৰেষ্ট লগত আৰু ডি মেছলো মিলিব নিডছৰ লগত নেক্সট প্ৰশ্ন which of the following is true for the processes of growth and development processes of growth and development or যদি কথা কওঁ তলৰ কোনটো হেতু খাপ খাব both are natural processes দুটাই প্ৰাকৃতিক এটা প্ৰক্ৰিয়া হয় নেক্সট প্ৰশ্ন A snake learns to dance to the tune of a flute. Which of the following theories is applicable in this case? এটা হৰ্পই যিটো বাহিৰ সুৰ তাৰ মতে নাচিব পাৰিছে গতিকে ইয়াক আপুনি কোনটো থিয়ৰীৰ লগত মিলাব পাৰিব স্কিনাৰ্ছ অপাৰেণ্ট কণ্ডিশ্যনিং থৰ্নডাইকছ কানেকশ্যনিজম কাৰ্ট লেভিন্স ফিল্ড থিয়ৰী নে পেভলভছ ক্লাছিকেল কণ্ডিশ্যনিং শুদ্ধ উত্তৰ পেভলভছৰ ক্লাছিকেল কণ্ডিশ্যনিং এইটো শুদ্ধ উত্তৰ হ'ব তাৰপিছত নেক্সট প্ৰশ্ন which of the following is the process dimension of Guilford structure of intellect model তলৰ কোনটো process dimension হয় Guilford structure of intellect modelৰ শুদ্ধ উত্তৰলৈ যাওঁ ডাইৰেক্ট কগনিশ্যনৰ নেক্সট প্ৰশ্ন কালচাৰেল কেপিটেল হয় কি দ্য ইনকাম জেনেৰেটেড বাই কালচাৰেল অৰ্গেনাইজেশ্যনছ দ্য কালচাৰেল প্ৰেক্টিচেছ taught in a school cultural activities enacted by students in the school function the economic social political family background of a student the economic social political family background of a student to শুদ্ধ হ'ব তাকে আমি কালচাৰেল কেপিটেল বুলি কোৱা কম next there is more interstate imbalance in our country তো আমাৰ ভাৰতবৰ্ষত বা দেশত ইণ্টাৰষ্টেট অলপ মানে ইমবেলেঞ্চ আছে কিহত লিটাৰেচি ৰেট ছ'চিয়েল চেঞ্জ ছ'চিয়েল ষ্টেটিফিকেশ্যন নে ছ'চিয়েল মবিলিটি শিক্ষাগত হাৰত কম আছে শিক্ষিত হাৰ লিটাৰেচি ৰেট বহুত কম যেনে মিজোৰাম কেৰেলা হাইফাই বাকীবোৰ মানে ডাউন খুব কম secularism in our country is what secularism আমাৰ ভাৰতবৰ্ষত কি হয় ইৰেলিজিয়াছ হয় এণ্টি ৰিলিজিয়াছ হয় নন ৰিলিজিয়াছ হয় প্ৰ' ৰিলিজিয়াছ হয় তাৰ মানে প্ৰ' ৰিলিজিয়াছ মানে আমি সব ধৰ্মকে সমান দৃষ্টিৰে চাম কোনো মানে কেছ নাই কিন্তু বেলেগ দেশৰ বেলেগ ফ্ৰান্সত আকৌ বেলেগ তেনেকুৱা আমেৰিকাত বেলেগ সবৰ বেলেগ বেলেগ which of the following is more influential in deciding the sociology of education today in our country তলৰ কোনটো বহুত বেছি ইনফ্লুৱেঞ্চিয়েল হয় sociology of education ডিসাইড কৰোঁতে ৰিলিজিয়ন পলিটিক্যাল সিস্টেম মডাৰ্নাইজেশ্যন নে ল্যাঙ্গুৱেজ মডাৰ্নাইজেশ্যন শুদ্ধ উত্তৰ হ'ব এ social subsystem the main role of education is মানে এজ এ social subsystem শিক্ষাৰ প্ৰমুখ ভূমিকাটো কি তো ইয়াত কৈছে যে গোটেইকেইটাই শুদ্ধ বুলি কৈছে টু পাছ অন দ্য ছ'চিয়েল ভেলিউজ টু ছাকচেছিভ জেনেৰেশ্যনছ টু পইণ্ট আউট এণ্ড কাৰেক্ট দ্য ডিফেক্টছ ইন দ্য ছ'চাইটি টু ইণ্ট্ৰডিউচ মডাৰ্নাইজেশ্যন ইন দ্য ছ'চাইটি টু হেল্প পিপল লিড এ পিচফুল লাইফ নেক্সট প্ৰশ্ন দ্য ছ'চিয়লজিকেল ইফেক্ট অফ মোৰ অফ টেকন'লজি ইন এডুকেশ্যন উইল বি ছ'চিয়লজিকেল ইফেক্টটো কি হ'ব কাৰণ শিক্ষাত টেকন'লজিটো বাঢ়িছে alienation in student hobo ne modernization of the society ne cultural invasion ne collaboration in classroom learning
মডাৰ্ণাইজেশ্যন অফ দ্য ছ'চাইটি হ'ব তেতিয়া In the history of education in India, arrange in temporal sequence the predominant influence of the following. তলৰ কোনটো আমি ভালকৈ মিলাব পাৰিম শিক্ষাৰ ইতিহাসৰ ক্ষেত্ৰত বি চি এ ডি শুদ্ধ হ'ব বি হৈছে আমাৰ ৰিলিজন চি হৈছে পলিটিক্স তাৰপিছত ডেম'ক্ৰেচি তাৰপিছত মডাৰ্ণাইজেশ্যন নেক্সট প্ৰশ্ন ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি ইজ এ প্ৰিন্সিপাল ডিৰাইভ ফ্ৰম হোৱাট সমান বা সম শিক্ষাগত সুবিধা এইটো কোনটো নীতিৰ পৰা ওলাইছে এডুকেশ্যনেল ছ'চিয়'লজি ছ'চিয়'লজি অফ এডুকেশ্যন ইকনমিক্স অফ এডুকেশ্যন হিষ্ট্ৰী অফ এডুকেশ্যন এডুকেশ্যনেল ছ'চিয়'লজি শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্ন আমাক মিলাব লাগে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনটো মিলিব তিনি লগত তাৰমানে জাতি লগত বি ছ'চিয়েল মবিলিটিটো মিলিব এডুকেশ্যন লগত ছ'চিয়েল চেঞ্জটো মিলিব মডাৰ্ণাইজেশ্যন লগত ডি ছ'চিয়েল ইকুইটিটো মিলিব ৰিজাৰ্ভেশ্যন লগত নেক্সট প্ৰশ্ন দ্য ৰোল অফ এডুকেশ্যন উইথ ৰেফাৰেঞ্চ টু কালচাৰ ইজ হোৱাট শিক্ষাৰ ভূমিকাটো কি হ'ব আমি যদি কালচাৰক তাত সন্নিৱিষ্ট কৰোঁ প্ৰিজাৰ্ভেশ্যন প্ৰমোশ্যন বোথ প্ৰিজাৰ্ভেশ্যন প্ৰমোশ্যন নে মডাৰ্ণাইজেশ্যন দুটাই হ'ব প্ৰিজাৰ্ভেশ্যনো হ'ব আৰু প্ৰমোশ্যনো হ'ব নেক্সট দ্য টি টেষ্ট ইজ ইউজফুল ৱেন টি টেষ্ট কেতিয়া উপযোগী হৈ উঠে যেতিয়া মিনছ অফ টু গ্ৰুপছ আৰ টু বি কম্পেয়াৰ্ড relationship between two variables is to be determined the distribution is not normal the scale of measurement is ordinal means of two groups are to be compared etu shuddha hobo okay tarpisot kisuman proshno amar babe nohoy gotike ami etu eri disu tarpisot amar logot mela prakhongik proshno homo ami uttor kobole chesta korim গতিকে দুটা কুৱেশ্যন পেপাৰ আমি ইতিমধ্যে শেষ কৰিলোঁ এতিয়া ভৰি দিছোঁ তৃতীয়ত হু ছেড কোনে কৈছিল যে মেন ইজ পাৰফেক্ট এণ্ড এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ দ্য পাৰফেকশ্যন অলৰেডি এক্সিষ্টিং ইন মেন কোনে কৈছিল যে মানুহ অলৰেডি নিখুঁত হয় শিক্ষাই এটা মানে সেই নিখুঁত ব্যক্তিক মানে আৰু অলপ ভাল কৰিবলৈ চেষ্টা কৰে পাৰফেক্ট কৰিবলৈ চেষ্টা কৰে কোনে কৈছিল বিবেকানন্দই কৈছিল which philosophy believes in the 5 following principles truth non-stealing non-violence no sex life non-attachment তলৰ কোনটো ফিলছফিয়ে এইটো কথাত গুৰুত্ব দিয়ে যে ট্ৰুথ থাকিব লাগে মানুহৰ নীতি হিচাপে নন ষ্টিলিং চুৰ নকৰা নন ভাইলেন্স অহিংসা কৰা নো ছেক্স লাইফ মানে কোনো ধৰণৰ যৌন কাৰ্যত লিপ্ত নোহোৱা নন এটাচমেণ্ট আৰু কোনো ধৰণৰ এটাচমেণ্ট সম্বন্ধ নৰখা জেনিজমে এইটো কৈছিল নেক্সট which philosophy is indicated in the following line তলৰ লাইনত কোনটো ফিলছফি মানে ওলাইছে education finds its purpose its process and its means wholly within the child life and the child experience education finds its purpose বুলি যে ইয়াত কৈছে ইয়াত এই আই টি এপষ্ট্ৰফি এছটো হ'ব নালাগে আচলতে এইটো ভুলতে দি পালে চাগে এইটো ইট ইজ হৈ যাব গতিকে এইটো ইয়াৰহে বুজাইছে গতিকে অকল আই টি এছ হ'ব তো শুদ্ধ উত্তৰ হ'ব নেচুৰেলিজম এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্নলৈ যদি যাওঁ ইয়াত কৈছে মিলাবলৈ মিলাই দিওঁ A2 ৰিপাব্লিকটো মিলিব প্লেটোৰ লগত B1 ছ'চিয়েল কণ্ট্ৰেক্টটো মিলিব ৰুছুৰ লগত C4 মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ এইটো জানেই মহাত্মা গান্ধীৰ লগত মিলিব 4 গীতাঞ্জলি জানেই টেগৰ লগত মিলিব নেক্সট প্ৰশ্ন দ্য টাইপ অফ নলেজ ইন উইচ আইডিয়েলিজম বিলিভছ ইজ আইডিয়েলিজমে কেনেকুৱা নলেজৰ ওপৰত গুৰুত্ব দিয়ে প্ৰায়ৰি লগত তেওঁলোকে গুৰুত্ব দিয়ে দ্য প্ৰিন্সিপাল অফ লাৰ্ণিং বাই ডুইং ৱাজ অৰিজিনেলি প্ৰপাউণ্ডেড বাই হুম এই যে নীতি যে আমি কৰি কৰি শিকোঁ এইটো কোনে উলিয়াইছিলে ৰুছু গান্ধী ডিউই টেগৰ এইটো ডিউইয়ে উলিয়াইছিলে নেক্সট প্ৰশ্ন দ্য প্ৰিন্সিপাল অফ এডুকেশ্যন ফৰ গুড লাইফ ৱাজ প্ৰপাউণ্ডেড বাই হুম এই যে প্ৰিন্সিপাল নীতি শিক্ষা ভাল জীৱনৰ বাবে এইটো কোনে প্ৰপাউণ্ড আনিছিলে প্ৰেগমেটিজম এক্সিষ্টেঞ্চিয়েলিজম ৰিয়েলিজম নেচাৰেলিজম
আনিছিলে ৰিয়েলিজমে নেক্সট ইউটিলিটি এণ্ড চেঞ্জ আৰ বেচিক প্ৰিন্সিপলছ অফ দ্য ফিলচফি অফ ইউটিলিটি ব্যৱহাৰ কৰিব পৰা ক্ষমতা আৰু চেঞ্জ আৰু মানে চেঞ্জ পৰিৱৰ্তন এই দুটা নীতিটো কোনটো ফিলচফিৰ লগত জড়িত প্ৰেগমেটিজমটো শুদ্ধ উত্তৰ হ'ব ছ'চিয়েল চেঞ্জ ডাজ নট ইনভলভ ছ'চিয়েল চেঞ্জ কিহত জড়িত নহয় শুদ্ধ উত্তৰ ছ'চিয়েলাইজেশ্যন লগত ছ'চিয়লজি অফ এডুকেশ্যন মানে কি consideration of education as a social institution, acceptance of social dominance in education, a study of educated society to combine education and society while teaching. তো আমাৰ ডিটো হ'ব এডুকেশ্যন আৰু ছ'চাইটি দুটাক আমি যে এতিয়া টিচিঙত সংমিশ্ৰণ কৰোঁ নেক্সট what is the real significance of education is democracy what is the real significance of education in democracy চাগে হ'ব এইটো ইজ হৈ গ'ল ভুল হৈছে শুদ্ধ উত্তৰ হ'ব it is the birth right of the human being নে it helps in political power capturing নে it provides good workers নে it makes people to behave freely শুদ্ধ উত্তৰ it makes people to behave freely next প্ৰশ্ন the most powerful tool in the process of modernization of a society is what আটাইতকৈ শক্তিশালী বস্তুটো কি হয় process of modernization of a society the progressive schools enlighten citizenship people's view new ways of living science and technology based education শুদ্ধ উত্তৰ science and technology based education next the following is not a research method usually used by an educational psychologist তলৰ কোনটো এডুকেশ্যনেল সাইকোলজিয়ে ব্যৱহাৰ নকৰে হিষ্টৰিকেল মেথড এইটো তেওঁলোকে ব্যৱহাৰ নকৰে গতিকে ইয়াতেই সামৰণি মাৰিছোঁ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজিৰ বিষয়ে এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম পেডাগজিৰ বিভিন্ন প্ৰকাৰৰ প্ৰশ্ন এই ভিডিঅ'টিত ছল্ভ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটি হ'ল দ্য আইডিয়া ডেট টিচাৰ শুড টিচ এণ্ড ইভেন ইউজ অনলি দ'জ ৱৰ্ডছ এণ্ড চেণ্টেন্সেছ which can be empirically verified to be true or false is mooted by which of the following philosophy প্ৰশ্নটোৱে কৈছে এইটো যে এটা আইডিয়া আছে শিক্ষা তত্ত্বত যে শিক্ষকে অকল এনেকুৱা শিক্ষাহে দিব লাগে বা এনেকুৱা শব্দ বা বাক্য ব্যৱহাৰ কৰিব লাগে যিবোৰ প্ৰেক্টিকেলি ভেৰিফাইড কৰিব পৰা যায় আৰু যিবোৰ সঁচাকৈ মানে প্ৰেক্টিকেল লাইফত ব্যৱহাৰ কৰিব যায় কোনো ধৰণৰ যাতে এইটো মিছাৰ লগত প্ৰযোজ্য নহয় গতিকে সেই ফিলচফিক কি বুলি কোৱা যায় লজিকেল এনালাইচিছ লজিকেল এম্পিৰিচিজম লজিকেল পজিটিভিজম নে পজিটিভ ৰিলেটিভিজম শুদ্ধ উত্তৰ হ'ব লজিকেল পজিটিভিজম ইয়াৰ বাহিৰে লজিকেল এনালাইচিছ কি হয় লজিকেল এম্পিৰিচিজম কি হয় পজিটিভ ৰিলেটিভিজম কি হয় এইবোৰ বিষয়ে আপোনালোকে কিন্তু আপোনালোকৰ কনচেপ্ট ক্লিয়াৰ কৰি থ'ব নেক্সট প্ৰশ্ন which of the following thinkers is not related to the movement of logical analysis logical positivism and logical empiricism তলৰ কোনজন থিংকাৰ চিন্তাবিদ তেওঁ লজিকেল এনালাইচিছ লজিকেল পজিটিভিজম আৰু লজিকেল এম্পিৰিচিজম লগত জড়িত নহয় কোনজন হেনৰি বাৰ্টছন বাৰ্ট্ৰেণ্ড ৰাছেল এ আয়াৰ এল উইটগেনষ্টেইন শুদ্ধ উত্তৰ হ'ব আমাৰ হেনৰি বাৰ্টছন নেক্সট প্ৰশ্ন মনিটৰিয়েল ছিষ্টেম অফ ক্লাছ এডমিনিষ্ট্ৰেশ্যন ৱাজ প্ৰেক্টিছ বাই হুম মনিটৰিয়েল ছিষ্টেম অফ ক্লাছ এডমিনিষ্ট্ৰেশ্যন এইটো কোনে প্ৰেক্টিছ কৰিছিল বুদ্ধিষ্ট এডুকেশ্যন ভেদান্তিক এডুকেশ্যন ইছলামিক এডুকেশ্যন নে ভেদিক এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব মনিটৰিয়েল ছিষ্টেম অফ ক্লাছ এডমিনিষ্ট্ৰেশ্যন প্ৰেক্টিছ কৰিছিল ইছলামিক এডুকেশ্যনে নেক্সট প্ৰশ্নলৈ যাওঁ এ টিচাৰ এপ্লাইজ হিজ/হাৰ আণ্ডাৰষ্টেণ্ডিং অফ ফিলচফি টু ছল্ভ দ্য প্ৰব্লেম অফ ট্ৰুৱেঞ্চি এমং ষ্টুডেণ্টছ দিছ মে বি কল হিজ অৰ হাৰ বাট ট্ৰুৱেঞ্চি মানে যেতিয়া ষ্টুডেণ্ট নাহে স্কুললৈ আৰু নহাৰো বিভিন্ন ধৰণৰ মানে কাৰণ দিয়ে বৰষুণ দিলে নাহিলোঁ ৰ'দ দিলে নাহিলোঁ এনেকুৱা তো ইয়াক আমি কিহৰ লগত জড়িত কৰিব পাৰোঁ ফিলচফি অফ এডুকেশ্যন ফিলচফি অফ
education, philosophy for education নে philosophy and education মানে তেওঁ শিক্ষকজনে নিজৰ এটা ফিলছফি ব্যৱহাৰ কৰিলে যিটো ফিলছফিয়ে সেই ষ্টুডেণ্টজনৰ ট্ৰুৱেঞ্চি প্ৰব্লেমটোকে ছল্ভ কৰি পেলাব বা সেইটো কৰিবলৈ চেষ্টা কৰিব তাক ক'ব ফিলছফি ফৰ এডুকেশ্যন নেক্সট প্ৰশ্ন নো ইফছ এণ্ড বাটছ বাট কেটেগৰিকেল এণ্ড ইম্পেৰেটিভ ফৰ্ম অফ ট্ৰুথ শুড বি দ্য গাইডিং প্ৰিন্সিপল অফ লাইফ ফৰ ষ্টুডেণ্টছ হেজ বিন দ্য ডিক্টাম অফ হোৱাট কোনো ধৰণৰ খেলিমেলি নহ'ব ইফ বাট এইবোৰ নহ'ব মাত্ৰ কেটেগৰিকেল আৰু ইম্পেৰেটিভ ফৰ্ম অফ ট্ৰুথ হে গাইডিং প্ৰিন্সিপাল হ'ব লাগে ষ্টুডেণ্টৰ লাইফত এইটো কাৰ মতে এইটো হয় কাণ্ট হিউম হেগেল মুৰ এইটো হ'ব কাণ্ট ইমানুৱেল কাণ্ট নেক্সট প্ৰশ্নলৈ যাওঁ The teacher with pragmatic orientation will hesitate to rely on the এনে শিক্ষক যি শিক্ষকে প্ৰেগমেটিক অৰিয়েণ্টেশ্যনত মানে বেছি গুৰুত্ব দিয়ে তেওঁ মানে কি বস্তুত ৰিলাই কৰিবলৈ টান পাব বা বেয়া পাব বা তেওঁ মানে কমফৰ্টেবল ফিল নকৰিব ভইচ অফ ইনাৰ চইল ৰুটিন প্ৰেক্টিছ ফেল্ট নিডছ নে এণ্ড ৰিজাল্টছ সেয়া হ'ব ৰুটিন প্ৰেক্টিছ তো টিচাৰ যি প্ৰেগমেটিক অৰিয়েণ্টেশ্যন মাইণ্ডছেট লৈ আছে তেওঁ ৰুটিন প্ৰেক্টিছত গুৰুত্ব বেছি নিদিব নেক্সট প্ৰশ্ন which of the following will not be in conformity with the tenets of realistic education তলৰ কোনটো tenets মানে হৈছে থিয়ৰী প্ৰিন্সিপল বা নীতি হেতু ৰিয়েলিষ্টিক স্কুল অফ এডুকেশ্যন লগত জড়িত নহয় বা নিমিলিছে traits are inherited by a child learning is a behavioral event teacher support is helpful in learner's growth learner has to be left on his/her own faith শুদ্ধ উত্তৰ teacher support is helpful in learner's growth এইটো next in the following list of existentialist thinkers the idea of god was accepted by whom existentialist thinker সকলে মানে গডৰ ওপৰত বিশ্বাস বেছি নকৰে তেওঁলোকে এইটোৱে কয় যে আমি যদি জীয়াই আছোঁ কিহৰ কাৰণে আছোঁ মানে জীৱনৰ মিনিংটো কি নে জীৱনটো মিনিংলেছ আমি নিজেহে মিনিং দিওঁ জীৱনত বোলে চাকৰি কৰিব লাগিব কিবা কৰিব লাগিব জীৱনত পইচা ঘটিব লাগিব নিজেহে মিনিং দিওঁ নে জীৱনত মানে এইটো আমি কৰিবই লাগে তেনেকুৱা প্ৰশ্ন কৰাবোৰক এক্সিষ্টেঞ্চিয়েল থিংকাৰ বুলি কয় মানে সেইটো জীৱন জীয়াটোৱে এটা কঠিন কাৰ্য বুলি যে ভাবে বা জীয়াই থকাৰ প্ৰয়োজন কিবা তেনেকুৱা ধৰণৰ চিন্তা কৰে এক্সিষ্টেঞ্চিয়েল থিংকাৰ গতিকে তেওঁলোকে গডক বৰ বেছি বিশ্বাস নকৰে গতিকে মানে প্ৰায়ে নকৰে কিন্তু এজনে কৰিছিল কোন হয় তেওঁ কিয়াৰগাৰ্ড চাৰ্টে কাৰ্ল জাস্পাৰ মাৰ্টিন বাবৰ এইটো কায়াৰগাৰ্ড হ'ব মই প্ৰনাউন্সিয়েশ্যনটো এবাৰ গুৱাই দিছোঁ $7 নহ'ল এইটো অ'কে ন' প্ৰব্লেম নেক্সট প্ৰশ্ন এছাৰছন কৈছে এ বেদান্তিক টিচাৰ মে নট মাইণ্ড কনজিউমিং মেটেৰিয়েল গুডছ বেদান্তিক টিচাৰে মেটেৰিয়েল গুড কনজিউম কৰাত হয়তো ইমান মানে চিন্তা নকৰে মাইণ্ড নকৰে ৰিজন আৰে কৈছে মায়া ইজ ডিচেপ্টিভ এণ্ড হেন্স কেনট বি ৰিলাইড আপোনাৰ মায়াটো চলনাময়ী আৰু সেইকাৰণে ইয়াৰ ওপৰত বিশ্বাস কৰিব নোৱাৰি which of the following option is correct both a and r are true but r is not the correct answer both a and r are true but n r is the correct reason both a and r are not true r is true but cannot be the reason for a to শুদ্ধ উত্তৰ হ'ব both a and r are true but r is not the correct reason কথাটো হেতু next প্ৰশ্ন match the list 1 with the list 2 and select the appropriate code list 1ত আছে list 2ত আছে তেনেকুৱা লিষ্ট আমি মিলাব লাগে ডাইৰেক্ট উত্তৰলৈ যাম A4 হ'ব তাৰ মানে গান্ধীজীয়ে কৈছিল বেসিক এডুকেশ্যন জৰুৰী বুনিয়াদী শিক্ষা B2 আছিলে টেগৰ ৰবীন্দ্ৰনাথ টেগৰ তেওঁ কৈছিলে নেচাৰেলিষ্টিক এডুকেশ্যনত বেছি গুৰুত্ব দিব লাগে C1 হৈছিলে অৰবিন্দ ঘোষ তেওঁ কৈছিলে ইণ্টিগ্ৰেল এডুকেশ্যন ইজ দ্য বেষ্ট ফৰ্ম অফ এডুকেশ্যন D5 বিবেকানন্দই কৈছিলে মেন মেকিং এডুকেশ্যনটোহে আচল শিক্ষা তো সকলো বেলেগ আপোনালোকে বুজিলে নেক্সট দ্য মডাৰ্ণ ছ'চিয়লজিষ্ট ইজ মোৰ কনচাৰ্ণ উইথ হোৱাট মডাৰ্ণ ছ'চিয়লজিষ্টে কিহৰ ওপৰত বেছি গুৰুত্ব দিয়ে
study of the social development of men and institutions, and study of the impact of science and industrial revolution on social and economic conditions, and study of social life of its members, and study of the contemporary societies and the current problems. আধুনিক সমাজতাত্ত্বিকবিদে study of the contemporary society আৰু current problemsক বেছি গুৰুত্ব দিয়ে. Next, which of the following article of Constitution of India is related to prohibition of discrimination on grounds of religion, race, caste, sex or place of birth? তলৰ কোনটো সংবিধানৰ আৰ্টিকলে ভেদাভেদ যাতে ধৰ্মৰ নামত নহয়, ৰেচৰ নামত নহয়, কাষ্টৰ নামত নহয়, ছেক্সৰ নামত নহয়, প্লেচ অফ বাৰ্থৰ নামত নহয় বুলি কয়? আৰ্টিকল 14, 15, 16, 21. আৰ্টিকল 15টো আমাৰ শুদ্ধ উত্তৰ হ'ব. নেক্সট প্ৰশ্ন, education as a fundamental duty of parents and guardians was inserted in Article 51 in the bracket A of Constitution of India by কোনে কৰিছিলে? শিক্ষাক এটা মৌলিক অধিকাৰ আৰু সেইটো কোৱাই আছে, তাৰ বাহিৰে ইয়াক মানে কৰ্তব্য বুলিও কৈছে গাৰ্জেনসকলৰ, পেৰেণ্টছ আৰু গাৰ্জেনসকলক, আৰু সেই বুলি আৰ্টিকল 51 এ ইন দ্য ব্ৰেকেট এ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াত ভৰাই দিয়া গৈছিলে. সেইটো কেতিয়া ভৰাইছিলে? 44th এমেণ্ডমেণ্ট 86 নে 74 নে 42nd? 86. নেক্সট, দ্য মহিলা সমীক্ষা প্ৰগ্ৰেম. মহিলা সমীক্ষা প্ৰগ্ৰামটো কেতিয়া লঞ্চ কৰা হৈছিলে? 986, 987, 988, 989. এইটো 988 হ'ব. Which of the following is considered as society's main resource for social experimentation? তলৰ কোনটো সমাজৰ এটা সম্পদ হয় বা এটা জেগা হয় য'ত ছ'চিয়েল এক্সপেৰিমেণ্টেশ্যন কৰা হয় বুলি কৈছে? ফেমিলি, স্কুল, মাছ মিডিয়া, ষ্টেট? স্কুল হ'ব. নেক্সট প্ৰশ্ন, most appropriate example of social stratification is what? ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ আটাইতকৈ উত্তম উদাহৰণটো কোনটো হ'ব? পিপল উইথ ডিফাৰেণ্ট ষ্টেটাছ লিভিং ইন এন এৰিয়া, society divided into different status, a separate colony with only class 4 government employees, নে a society consisting of upper and lower class? শুদ্ধ উত্তৰ হ'ব a separate colony with only class 4 government employees. তাক ক'ব social stratification. নেক্সট প্ৰশ্ন, একালচাৰেশ্যন ইজ দ্য প্ৰচেছ অফ হোৱাট? একালচাৰেশ্যন কিহৰ প্ৰক্ৰিয়া হয়? ডেভেলপিং কোৱালিটিজ এফেক্টিং দ্য কালচাৰ অফ দ্য নেশ্যন, একচেপ্টিং দ্য ইনোভেশ্যন ৰিকুৱাৰ্ড ফৰ দ্য ডেভেলপমেণ্ট অফ নেশ্যনেল কালচাৰ, getting influenced by the cultural imperatives of the nation, following the latest trends of a culture opposed to traditions? শুদ্ধ উত্তৰ, একালচাৰেশ্যন হৈছে এটা প্ৰক্ৰিয়া য'ত getting influenced by the cultural imperatives of the nationটো হয়. নেক্সট প্ৰশ্নলৈ যাওঁ, match the following and select the appropriate quote. লিষ্ট 1, লিষ্ট 2. লিষ্ট 2ত চন দিয়া আছে, লিষ্ট 1ত কমিশ্যন বা এক্ট কেইটামান দিয়া আছে, এক্টে আছে, আমি সেইবোৰ মিলাব লাগে. ডাইৰেক্ট উত্তৰলৈ যাওঁ, A3 হ'ব, তাৰ মানে নেশ্যনেল কমিশ্যন উইমেন এক্ট, এইটো 1990 হ'ব. তাৰপিছত B1, তাৰ মানে নেশ্যনেল কমিশ্যন বেকৱাৰ্ড ক্লাছেছ এক্ট 993 হ'ব. তাৰপিছত C4 ৰাইট টু ইনফৰমেশ্যন এক্ট হ'ব 2005. তাৰপিছত D2 পাৰ্চন উইথ ডিজেবিলিটিজ ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন এক্টটো হ'ব 995. নেক্সট প্ৰশ্ন, which of the following is considered as a constraint on social change in India? তলৰ কোনটো ভাৰতৰ ছ'চিয়েল চেঞ্জত মানে অলপ বাধা দৰে মানে থিয় হয়? ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, ছায়েন্স এণ্ড টেকন'লজি, পলিটিক্স নে ৰিজনেলিজম? ৰিজনেলিজম এইটো শুদ্ধ হ'ব. আঞ্চলিকতাবাদ. KGBV has to be established. KGBVটো ক'ত এষ্টাব্লিছ কৰিব লাগে? ইন এডুকেশ্যনেলি বেকৱাৰ্ড ব্লকছ where female rural literacy is below the national average, where gender gap in literacy is above the national average, in rural remote areas only. KGBVটো হ'ব মাত্ৰ গাঁৱৰ দূৰৱৰ্তী অঞ্চলত, চুকত. নেক্সট প্ৰশ্ন, এডুকেশ্যনেল চাইক'লজি এজ এ ছাবজেক্ট ইমপ্লাইজ. এডুকেশ্যনেল চাইক'লজি বিষয় হিচাপে কিহত মানে বেছিকৈ গুৰুত্ব দিয়ে? ইণ্টিগ্ৰেশ্যন অফ নলেজ অফ চাইক'লজি টু এডুকেশ্যন, এডুকেশ্যনেল নলেজ, নলেজ অফ এডুকেশ্যন এপ্লাইড টু চাইক'লজি, নলেজ অফ এডুকেশ্যন এপ্লাইজ টু হিউমেন বিহেভিয়াৰ. এইটো হ'ব ইণ্টিগ্ৰেশ্যন, একত্ৰীকৰণ অফ নলেজ অফ চাইক'লজি টু এডুকেশ্যন, দুটাক একত্ৰিত কৰা. নেক্সট, ইন ভিউ অফ পিয়াগেট, দ্য ষ্টেজ অফ ডেভেলপমেণ্ট ফ্ৰম এজ
এজ 7 to 12 years is called what? তো পিয়াগেটৰ বিষয়ে কিন্তু বহুত কথা আপোনালোকে জানিব লাগে তো তেওঁৰ বিষয়ে অলপ ৰিচাৰ্চ কৰিব তেওঁৰ থিয়ৰী কি তেওঁৰ ফিলচফি কি ইন ভিউ অফ পিয়াগেট দ্য ষ্টেজ অফ ডেভেলপমেণ্ট ফ্ৰম এজ 7 to 12 তো তেওঁৰ মতে 7 পৰা 12 বছৰ ডেভেলপমেণ্ট ষ্টেজক কি বুলি কোৱা হয় সেন্সৰি মটৰ প্ৰি অপাৰেশ্যনেল কংক্ৰিট অপাৰেশ্যনেল ফৰ্মেল অপাৰেশ্যনেল এইটো হ'ব কংক্ৰিট অপাৰেশ্যনেল Next question. Which of the following will be most correct order in the development of theory of intelligence? Theory of intelligence or mote tolor kundu ataitko basic correct hobo. Spearman's two-factor theory, Bird's group factor theory, Goldman's emotional intelligence theory, Guilford's structure of intellect. শুদ্ধ উত্তৰ আমাক মিলাব কৈছে গতিকে A B D C হ'ব A আহিব তাৰপিছত B তাৰপিছত D তাৰপিছত C Next, Thorndike's law of effect in learning anticipated which of the following paradigm? Thorndike's law of effect in learning এইটোৱে anticipate কৰিছিল তলৰ কোনটো paradigmত Pavlovian conditioning, operant conditioning, contiguous conditioning নে inside learning এইটো হ'ব operant conditioning Next, in which of the following operant conditioning procedure the learner is able to avoid an aversive stimulus in the absence of a cue? Ki hobo? Active avoidance, discriminated punishment training ne escape training. Huddha uttor escape training hobo. Escape na polai jwa jitu. Next prashna, in the learning system of Hull, which one of the following was considered as input variable? Learning system যেটো হালে আনিছিলে হেটো তলৰ কোনটো ইনপুট ভেৰিয়েবল হ'ব SHR habit strength drive incentive motivation number of prior reinforcement the number of prior reinforcement শুদ্ধ উত্তৰ হ'ব Next In which of the following schedule of reinforcement research evidence suggests that acquisition of response is relatively quick এটো continuous schedule হ'ব Next, which of the following may be considered to belong to the category of content theory of motivation? Content theory of motivation কি হল জড়িত Maslow's hierarchy of needs. তাৰ পিছত in Freud, Sigmund Freudৰ বিষয়ে গম পায় psychoanalytic concept of personality which one of the following is indicative of psychic energy? কোনটো psychic energy লগত মিলে ego, ID, super ego, conscious level of psyche, ID হ'ব Defense mechanisms are used to protect the person's what? Defense mechanism যেটো আছে হেটো পাৰ্সনৰ কি protect কৰিবলৈ ব্যৱহাৰ কৰা হয় ego consciously ID unconsciously super ego unconsciously ego unconsciously তো ego unconsciously হ'ব Next who in the following list proposed the concept of the anima and animas in explaining the concept of personality কোনজন ব্যক্তিয়ে অনিমা আৰু অনিমাস কনসেপ্টটো আনিছিল যাতে পাৰ্সনালিটি কনসেপ্টটো কব মানে ডিফাইন কৰিব পাৰি ফ্ৰয়েড জং কাৰ্ল জং এডলাৰ নে এৰিক ফ্ৰম কাৰ্ল জং হ'ব নেক্সট which of the personality traits may be taken as explanatory principle তলৰ কোনটো personality traits ক আমি explanatory principle বুলি ক'ব পাৰো surface traits source traits secondary traits নে central traits source traits হ'ব Adjustment process begins with adjustment process কেতিয়া পৰা আৰম্ভ হয় টেনচনৰ পৰা টেনচন ৰিলিজ ইফৰ্ট নে নিডছৰ পৰা হ'ব wellness lifestyle depends on the persons wellness lifestyle মানুহৰ কোনটো বস্তুৰ ওপৰত নিৰ্ভৰ কৰে affluence and adequacy means and their availability values and the attitudes doing something to get something values and the attitudes to শুদ্ধ উত্তৰ হ'ব In Gagne's hierarchy, which one of the following will not be included in concept learning? Gagne's যেটো hierarchy theory আছে তলৰ কোনটো concept learning তো তাত অন্তৰ্ভুক্ত নহয় signal learning rule learning discrimination learning নে chain learning এটো number 2 হ'ব rule learning Next is systematic objective and deliberate effort at answering meaningful questions pertaining to a field of inquiry or about phenomenon is called what? Research বুলি কোৱা যাব তলৰ কোনটো which one is not a valid argument for conducting research in education শুদ্ধ উত্তৰ for improving social awareness of teachers next প্ৰশ্ন
a teacher is studying the impact of his personal association with students on students' discipline in his/her class. This type of research may be called what? Action or applied research বুলি কোৱা যাব. In a study, the effect of peer learning is being studied in relation to students' achievement motivation. What type of research level will be acceptable for this study? Applied research. Researcher লগত জড়িত হয়তো বৰ বেছি আমি কুৱেশ্যন আশা কৰিব নোৱাৰোঁ যিহেতু পেডাগজি বুলি কৈছে, কিন্তু তথাপিও আহি যাব পাৰে যিহেতু পেডাগজিৰে বহুত বস্তু অংগ মিলে ৰিচাৰ্চৰ লগত. অ'কে, তাৰপিছত আমি নেক্সটলৈ যাওঁ. নেক্সট প্ৰশ্ন ৰিচাৰ্চৰে প্ৰশ্ন পাই আছোঁ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজিৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিম. এই কুৱেশ্যন পেপাৰটো প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ হয় আৰু আমাৰ অসমৰ লগত জড়িত নহয়, অন্যান্য ৰাজ্যৰ লগত জড়িত. প্ৰথম প্ৰশ্নটো হ'ল when a poor rural girl hailing from a socially disadvantaged family gets scholarship for higher studies and then lands in a high-paid job in a city, it is not an instance of education becoming. যেতিয়া এটা দৰিদ্ৰ পৰিয়ালৰ পৰা ওলাই অহা ছাত্ৰী এজনীয়ে স্কলাৰশ্বিপ পায় আৰু উচ্চ শিক্ষা লয়, তাৰপিছত চহৰত ভাল এটা চাকৰি পায়, বহুত দৰমহা থকা, এইটো শিক্ষাৰ কিহৰ উদাহৰণ হয়? A vehicle for social mobility, a tool for gender justice, a vehicle for geographical mobility, নে an instrument for social stratification? শুদ্ধ উত্তৰ হ'ব আপোনাৰ নম্বৰ ডি, তাৰমানে an instrument for social stratification. বুজি পালে? নেক্সট, the policy of reservation of seats in higher education and in government employment is an example for what? ৰিজাৰ্ভেশ্যন অফ ছিট যিটো আমি উচ্চ শিক্ষাত দেখা পাওঁ বা গভৰ্ণমেণ্ট এমপ্লয়মেণ্ট ক্ষেত্ৰত দেখা পাওঁ, এইটো কিহৰ এক্সাম্পল হয়? স্পনচাৰ্ড মবিলিটি, কণ্টেষ্ট মবিলিটি, কালচাৰেল মবিলিটি নে জিঅ'গ্ৰাফিকেল মবিলিটি? ইয়াক কোৱা যাব এ, সেইটো স্পনচাৰ্ড মবিলিটি. নেক্সট, what does the counselor do in observation for recording and observation for rating? কাউন্সেলাৰে অবজাৰভেশ্যন ফৰ ৰেকৰ্ডিং আৰু অবজাৰভেশ্যন ফৰ ৰেটিঙত কি কৰে? 1. In observation for recording, the counselor acts like a versatile camera. 2. In observation for recording, the counselor records everything unmindful of the distraction caused to the client. 3. In observation for rating, the counselor does not observe the client while indulge in rating. 4. In observation for rating, the counselor judges and rates the brain while still observing the client. শুদ্ধ উত্তৰটো হ'ব আমাৰ ইয়াত অপশ্যন দিয়া আছে 1 and 4, 2 and 3, 1 and 3, 3 and 4. শুদ্ধ উত্তৰ হ'ব 1, তাৰমানে 1 আৰু 4টো শুদ্ধ. নেক্সট, a face-to-face informal interaction is considered the best technique for collecting information about the client and his/her problem. How? গতিকে এই প্ৰশ্নটো আমাৰ লগত জড়িত নহ'ব পাৰে, গতিকে মই এইটো বাদ দিছোঁ. আগফালে যাওঁ. What is meant by the term curriculum? Curriculum মানে কি? অপশ্যন দিয়া আছে. The subject of study offered by an educational institution, theory and practical courses to be completed to qualify for a level of education, organized whole of learning and other experiences provided by educational institutions to realize set goals. The prescribed syllabi in the various subjects plus practical courses and projects/dissertation. শুদ্ধ উত্তৰ চি হ'ব. It is an organized whole of learning and other experiences provided by educational institutions to realize set goals. Next, what are the uses of system analysis when applied to classroom instruction as a subsystem of the curriculum? What are the uses of system analysis? System analysis ব্যৱহাৰটো কি যেতিয়া আমি এইটো ক্লাছৰুম ইনষ্ট্ৰাকশ্যনত
as a subsystem of curriculum ব্যৱহাৰ কৰোঁ it helps to design classroom instruction differently it helps to assess the effectiveness of the existing instructional design it helps the teacher to verify results and get feedback it helps as a novel method of reviewing classroom instruction শুদ্ধ উত্তৰ আমাৰ 3 4 1 নে 1 2 3 নে 4 1 2 নে 2 3 4 শুদ্ধ উত্তৰ বি তাৰ মানে 1 2 3 শুদ্ধ Next, tests that do not require the use of language of the subject but responses are in the form of activities are called as what? এনেকুৱা পৰীক্ষা বা টেষ্ট যিটো য'ত ইউজ অফ লেংগুৱেজ অফ দ্য ছাবজেক্ট এইটো ব্যৱহাৰ কৰা নহয় কিন্তু ৰেছপন্সবোৰ এক্টিভিটিজ ৰূপত থাকে কি বুলি কয় ভাৰ্বেল টেষ্ট নন ভাৰ্বেল টেষ্ট পাৰফৰ্মেঞ্চ টেষ্ট নে নান অফ দ্য এবভ তো চি হ'ব পাৰফৰ্মেঞ্চ টেষ্ট তাৰপিছত ইয়াত মেথছ লিষ্ট 1 উইথ লিষ্ট 2 বুলি কৈছে লিষ্ট 1 লিষ্ট 2 আছে আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ ডাইৰেক্ট উত্তৰ যদি যাওঁ তেতিয়া আমি পাইছোঁ যে শুদ্ধ উত্তৰটো ডি তাৰ মানে হ'ব 3 4 1 2 3টো 1ৰ লগত জড়িত হ'ব 3টো 1ৰ লগত জড়িত হ'ব তাৰপিছত এই প্ৰশ্নটো অলপ থাকি গৈছে কিবা ইয়াত স্পষ্টকৈ নাই হা আমি এইটো বাদ দিছোঁ নেক্সট which of the following is not an example of inter individual difference তলৰ কোনটো inter individuals differenceৰ উদাহৰণ নহয় the child is black in color the child is fat the child likes potato the nose of the child is sharp শুদ্ধ উত্তৰ কি হ'ব সি টো হ'ব the child likes potato এইটো inter individual differenceৰ উদাহৰণ নহয় Next, identity versus role confusion is a characteristics of what? Identity versus role confusion কিহৰ বিশেষত্ব হয় চাইল্ডহুড ষ্টেজ এডলসেন্ট ষ্টেজ ইনফেন্সি ষ্টেজ আৰ্লি চাইল্ডহুড ষ্টেজ এইটো বি হ'ব এডলসেন্ট ষ্টেজ নেক্সট দ্য ইফেক্টিভনেছ অফ মাল্টিমিডিয়া এপ্ৰ'চ ইন টিচিং কেন বি এনচাৰ্ড থ্ৰু হোৱাট মাল্টিমিডিয়া যিটো এপ্ৰ'চ হয় টিচিঙত সেইটো ভালকৈ ফলপ্ৰসূ কেতিয়া হ'ব এক্সপেৰিমেণ্টেশ্যনৰ দ্বাৰা ছাৰ্ভে দ্বাৰা কেছ ষ্টাডিজৰ দ্বাৰা নে লংগিটিউডিনেল ষ্টাডিজ শুদ্ধ উত্তৰ হ'ব এ সেইটো হ'ব এক্সপেৰিমেণ্টেশ্যন নেক্সট ইন 1974-75 NCERT used radio vision lessons television discussions and activities to train in-service primary school teachers in science this is an example of what 1974-75 চনত NCERT বিষয়ে জানাই আপোনালোকে NCERT এ ৰেডিঅ' ভিজন লেসন আৰু টেলিভিছন ডিসকাশন আৰু এক্টিভিটিজ ব্যৱহাৰ কৰিছিল যাতে যিসকল বৰ্তমান প্ৰাইমেৰী স্কুলত মানে তেতিয়া হে তাহানি তেতিয়া টিচাৰ হৈ আছিল সায়েন্সৰ গতিকে ইয়াক আমি কিহৰ উদাহৰণ বুলি ধৰিম ইন্টিগ্ৰেটেড এপ্ৰ'চ গ্ৰুপ অৰিয়েণ্টেড এপ্ৰ'চ মাল্টিমিডিয়া এপ্ৰ'চ নে টিম টিচিং এপ্ৰ'চ শুদ্ধ উত্তৰ চি হ'ব মাল্টিমিডিয়া এপ্ৰ'চ নেক্সট হোৱাট ইজ দ্য ইম্পৰ্টেণ্ট অবজেক্টিভ অফ ইকনমিক প্লেনিঙৰ মূল উদ্দেশ্যটো কি শুদ্ধ উত্তৰলৈ যাম এ সেইটো হ'ব প্লেন ডেভেলপমেণ্ট নেক্সট দ্য চিষ্টেম এনালাইচিছ ৰিলেটছ টু হোৱাট চিষ্টেম এনালাইচিছ কিহৰ লগত জড়িত ডাইৰেক্ট উত্তৰলৈ যাওঁ প্ৰডাক্ট এছপেক্ট তাৰপিছত অপাৰেশ্যন ব্লেকবোৰ্ড প্ৰগ্ৰেম ৱাজ ইন্ট্ৰডিউচ টু ইম্প্ৰুভ হোৱাট অপাৰেশ্যন ব্লেকবোৰ্ড প্ৰগ্ৰাম এটা চলাইছিল ভাৰত চৰকাৰে এইটো কিহৰ কাৰণে টিচাৰ এডুকেশ্যন প্ৰাইমেৰী এডুকেশ্যন ছেকেণ্ডেৰী এডুকেশ্যন নে হায়াৰ এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব বি তাৰ মানে প্ৰাইমেৰী এডুকেশ্যনৰ বাবে চলাইছিল অ'কে নেক্সট স্পেচিয়েল এডুকেশ্যন কোৰ্চেছ আৰ কণ্ট্ৰল বাই হুম স্পেচিয়েল এডুকেশ্যন কোৰ্চেছ কোনে কণ্ট্ৰল কৰে ডাইৰেক্ট উত্তৰলৈ যাওঁ বি ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া ষ্টুডেণ্টছ উইথ হিয়াৰিং ইম্পেয়াৰমেণ্ট ৰিকুৱায়াৰ হোৱাট অডিটৰী ট্ৰেইনিং লেংগুৱেজ ট্ৰেইনিং স্পীচ ট্ৰেইনিং অল দ্য অবভ গোটেইকেইটাই লাগে অডিটৰীও লাগে লেংগুৱেজো লাগে স্পীচো লাগে দ্য মেইন পাৰ্পছ অফ নৱোদয়া বিদ্যালয়াছ ইজ টু গিভ এডুকেশ্যন টু হোৱাট নৱোদয় বিদ্যালয়ৰ বিষয়ে গম পায় আপোনালোকে ইয়াৰ প্ৰমুখ উদ্দেশ্যটো কি ৰুৰেল টেলেণ্টেড ষ্টুডেণ্টছ আৰ্বান ষ্টুডেণ্টছ গাৰ্ল ষ্টুডেণ্টছ অনলি ৰুৰেল ষ্টুডেণ্টছ শুদ্ধ উত্তৰ হ'ব এ তাৰ মানে ৰুৰেল মানে গাঁৱৰ কিন্তু প্ৰতিভা সম্পন্ন ষ্টুডেণ্ট দ্য আইডিয়া অফ 4 পিলাৰ্ছ অফ এডুকেশ্যন ৱাজ ছাজেষ্টেড বাই হুম
শিক্ষাৰ 4টা খুঁটি আছে বুলি কৈছিল কোনে স্তম্ভ ইউনিচেফে কৈছিল নেকি নে ইউনেস্কো নে NCT নে UGC বি হ'ব ইউনেস্কোই কৈছিল aims of education are closely related to what aims of education কিহৰ লগত জড়িত metaphysics axiology logic epistemology বি হ'ব তাৰ মানে axiology লগত জড়িত The ceiling fixed by the Supreme Court for reservation for the socially and economically disadvantaged section is Supreme Court যেটো ceiling fix কৰি দিছে যে ইমানলৈকেহে social আৰু economic disadvantaged sectionally reservation দিব পাৰে সেইটো কিমান হ'ব 19 22 49 50 ডি হ'ব তাৰ মানে 50% তাতকৈ বেছি নোৱাৰে কিন্তু বহুত এনেকুৱা ৰাজ্য আছে য'ত ষ্টেটে সেইটো কৰিছে কিন্তু তাৰ হয়তো সুপ্ৰিম কোৰ্টে তাত চকু দিছে The first committee to be constituted after independence by the government of India on women's education was ভাৰত স্বাধীনতা যেতিয়া লাভ কৰিলে তাৰ পিছত প্ৰথমবাৰৰ বাবে কমিটি এটা গঠন কৰা হ'ল যাতে মহিলা শিক্ষাক গুৰুত্ব দিয়া যায় কাৰণ তেতিয়া মহিলা শিক্ষা বহুত কম আছিল গতিকে হেতু কি নাম আছিল ডক্টৰ ৰাধাকৃষ্ণন কমিশন মুডালিয়াৰ কমিশন শ্ৰী শ্ৰী প্ৰকাশা কমিটি নে ডক্টৰ দুৰ্গাবাৰী দেশমুখ কমিটি এটো ডি হ'ব ডক্টৰ দুৰ্গাবাই দেশমুখ কমিটি next what type of guidance service is facilitated by the application of given battery of standardized objective type tests on normal individuals what type of guidance service is facilitated by the application of given battery of standardized objective type test on normal individuals কি হ'ব remedial and preventive and developmental and remedial general guidance and counseling শুদ্ধ উত্তৰ হ'ব আপোনাৰ বি তাৰ মানে preventive and developmental তাৰপিছত what is the most essential requirement for providing guidance services in school স্কুলত guidance service দিবৰ বাবে তলৰ কোনটো আটাইতকৈ প্ৰয়োজনীয় category পৰে guidance and counseling rooms standardized tests for appraisal of students time ne professionally qualified and adequately trained personnel শুদ্ধ উত্তৰ ডি professionally qualified লাগে মানুহ আৰু adequately trained personnel লাগে equating এটো আমাৰ লগত জড়িত নহব এটো বাদ দিছো Which of the following is a case of formative evaluation of curriculum? তলৰ কোনটো formative evaluation of curriculum লগত জড়িত এটা কেছ হ'ব Conducting an evaluation of the curriculum concerned before the course is completed, evaluating the curriculum concerned, getting it appraised by students and teachers, evaluating the curriculum concerned in the middle of the course, collecting the views of the students, teachers and parents and providing feedback, evaluating the curriculum concerned by teachers based on the performance of students. শুদ্ধ উত্তৰ হ'ব C তাৰ মানে evaluating the curriculum concerned in the middle of the course, collecting the views of the students, teachers and parents and providing feedback. The teacher teaches a straight line by placing several points in a particular direction is an example of what? Teacher যেতিয়া teach কৰে এটা লাইনত বিভিন্ন পইণ্টবোৰ দি এটা পাৰ্টিকুলাৰ ডাইৰেকশ্যনত এটো কিহৰ উদাহৰণ হ'ব law of proximity law of closure law of common direction and law of simplicity শুদ্ধ উত্তৰ C হ'ব law of common direction হ'ব এটো A baby sucking her thumb is an example of what? যেতিয়া বেবি এটাই চুপি থাকে তাৰ থামটো হেতু কিহৰ উদাহৰণ হয় recreation aggression displacement withdrawal এটো হ'ব a recreation A child who reads dog as a god falls in which category of learning disability এটা চাইল্ডে যেতিয়া পঢ়ে ডগক গড বুলি পঢ়ে কাৰণ স্পেলিংটো অলপ তেনেকুৱাই অলপমান খেলিমেলি মানে তেওঁ অলপ খেলিমেলিকে পঢ়ে মানে হেতু কিহৰ ক্যাটাগৰীত পৰিব ডিসেবিলিটিৰ অক্ষমতাৰ ডিসলেক্সিয়া ডিসগ্ৰাফিয়া ডিসপ্ৰেক্সিয়া ডিসপ্লাসিয়া এটো এ হ'ব ডিসলেক্সিয়া The two most important characteristics of a standardized test are দুটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য কি হ'ব standardized tester objectivity and reliability and validity reliability and usability practicability and usability b হ'ব reliability আৰু validity
The qualitative judgments about a teaching media can take place through qualitative judgment teaching media লগত জড়িত হয় হেতু কোট বেছি ভাল হয় মানে কোনটো ক্ষেত্ৰত বৰ বেছি ভাল হয় মেজারমেন্ট ইভালুয়েশন ইন্টারপ্রিটেশন ডেসক্রিপশন বি হ'ব তাৰ মানে ইভালুয়েশনৰ ক্ষেত্ৰত What is the universal objective of education? Universal objective of education কি হয় লিবারেশন টোটাল ডেভেলপমেন্ট ক্যারেক্টার ভোকেশন বি তাৰ মানে টোটাল ডেভেলপমেন্ট গোটেই সব ডেভেলপমেন্ট হ'ব লাগিব অকল এক ক্ষেত্ৰত ডেভেলপমেন্ট হৈ থাকিলে নহব The main focus of educational supervision is what? Educational supervisionৰ প্ৰমুখ ফোকাসটো কি এডমিনিষ্ট্ৰেশ্যন ডিসিশন মেকিং এডুকেশনাল সার্ভিসেস না ডিসিপ্লিন এনশিওরিং শুদ্ধ উত্তৰ হ'ব সি তাৰ মানে এডুকেশনাল সার্ভিসেস ওকে নেক্সট প্ৰশ্নলৈ গৈ আছো কিছুমান প্ৰশ্ন আমাৰ লগত জড়িত নহয় নেক্সট এয়া হৈছে Which of the following committee recommended for improvement of teacher education program? তলৰ কোনটো কমিটিয়ে টিচাৰ এডুকেশ্যন প্ৰগ্ৰাম হ'ব লাগে ইম্প্ৰুভ কৰিব লাগে বুলি কৈছিল ৰেড্ডি কমিটি ৰামামূৰ্তি কমিটি য়াসপাল কমিটি নে মেহৰোত্ৰা কমিটি শুদ্ধ উত্তৰ বি ৰামামূৰ্তি কমিটি The meaning of universalization of primary education is to provide what? কি হ'ব Education to all girls children free and compulsory education to all children free and compulsory education to the children of 6 to 14 years age number D free and compulsory education to the children of 6 to 14 years age okay moving on teacher education is considered as a technical education teacher education টেকনিক্যাল এডুকেশ্যন বুলি গ্ৰহণ কৰা হয় ক'ত USA UK USSR ইণ্ডিয়া এটো এ হ'ব এটো আমেৰিকাত কৰে USA ইগনুৰ জন্ম কেতিয়া হ'ল ইন হুইচ ইয়াৰ ইগনু was established ডাইৰেক্ট উত্তৰলৈ যাওঁ বি তাৰ মানে 1985 The pathway to liberation in Buddhism consists of বুদ্ধিজমত যেটো কনসেপ্ট আছে যে এই ৰাস্তাত গলে মানুহ মুক্তি ফালে যাব 2 step 4 step 6 step 8 step এটো আমি সকলো জানো 8 step অষ্টাংগ মাৰ্গ বুলি কয় নোবেল 8 ফল পাথ তাত তেওঁ মিছা কথা নকবা আনক দুখ নিদিবা এনেকৈ 8টা মান আছে যেটো আপোনালোকে এটো গম পাব লাগে নেক্সট a modern Indian educationist who was very much naturalist is শুদ্ধ উত্তৰ হ'ব বি ৰবীন্দ্ৰনাথ টেগৰ Which of the following is not true? তলৰ কোনটো শুদ্ধ নহয় Liberalization of the economy has led to direct উত্তৰলৈ যাওঁ D greater equalization of educational opportunity Multiple counseling মানে কি What is meant by multiple counseling? Counseling by professionals and para professionals Counseling given to two or few individuals or a small homogeneous group Counseling by professionals para professionals and media Counseling given to complex and multiple problems of the part of the client. See how counseling by professionals, para-professionals and media. Okay, last question for this video. Match list 1 with list 2 with correct meaning. List 1 or list 2 amar duta bostu ase. Ami direct uttorle jao. Uttor hobo C. Tar mane A to hobo 4. A jodi 4 hoy. Constructivism technology based learning to milibo a view that emphasizes the active role of the learner in building understanding and making sense of information eto hoy gol B3 jodi hoy scaffolding world is not like studying in school to milibo that follows the students to grow in independence as a learner thik ase tar bisot ahil 2 C2 situated learning eto milibo real logot real world is not like studying in school বুঝছে না এটো বুজি পাইছে আৰু তাৰ পিছত D1 যদি হয় D2 হৈছে anchored instruction এটো মিলিব ওৱানৰ লগত paradigm for technology based learning তো মই উঠনি কওঁতে অলপ খেলি মেলি হ'ল চাগে অকল কনষ্ট্ৰাক্টিভিজমে এটো
আছিল আৰু এইটো অকল স্কেফল্ডিং আছিল চিটুৱেটেড লাৰ্ণিং বেলেগকৈ আছিল অ'কে ঠিক আছে প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংৰাজী বিষয়ৰ লগত জড়িত কেইটামান MCQs আজি এই ভিডিঅ'টিৰ দ্বাৰা আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিম আৰু এনেধৰণৰ কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত দেখা পোৱা গৈছে আৰু আমাৰ আহি থকা পৰীক্ষাটো এনেধৰণৰ পেটাৰ্ণৰ কুৱেশ্যন আহিব পাৰে ছেম টু ছেম আহিব বুলি ভবাটোতো আৰু সেইটো মূৰ্খামি হ'ব প্ৰথম প্ৰশ্নটো হ'ল দ্য কমিটি হেজ ডিচাইডেড টু ডেছ দ্য প্ৰপ'জেল accept the proposal, approve the proposal, rejecting the proposal, নে denied the proposal. The committee has decided to শুদ্ধ উত্তৰ হ'ব approve the proposal. নেক্সট প্ৰশ্ন এনে প্ৰশ্নবোৰক কয় যে ভকেবুলাৰী কাৰেক্টলি কেনেকৈ ইউজ কৰে সেইটোৰ জ্ঞান আছেনে নাই সেইটোক টেষ্ট কৰে এনেকুৱা প্ৰশ্নৰ দ্বাৰা বা ইংলিছ গ্ৰামাৰ বুলিতো ক'ব পাৰোঁৱে কিন্তু এপ্ৰপ্ৰিয়েটটো হ'ব যে ভকেবুলাৰী ইউচেছ জানে নে নাই এপ্ৰপ্ৰিয়েট ভকেবুলাৰী ইউজেছ নেক্সট প্ৰশ্ন চি ডেছ টু দ্য পাৰ্টি ইভেন দো চি ৱাজন্ট ফিলিং ৱেল চি ডেছ টু দ্য পাৰ্টি ইভেন দো চি ৱাজন্ট ফিলিং ৱেল চি ৱেন টু দ্য পাৰ্টি গ'জ টু দ্য পাৰ্টি গোয়িং টু দ্য পাৰ্টি গন টু দ্য পাৰ্টি শুদ্ধ উত্তৰ হ'ব ৱেন টু দ্য পাৰ্টি ৱাজ থাকিলে গম পাই যাব পাষ্ট টেন্সতে হ'ব Next, the weather forecast says it. The weather forecast says it. Says যিহেতু আছে তো গম পাই যাব যে এইটো প্ৰেজেণ্ট টেন্সত আছে He says, I say তো এনেকুৱাত আমি গম পাই যাব লাগে গ্ৰামাটিকেল ৰুলছৰ মতে টেন্সৰ ৰুলছৰ মতে যে কোনটো টেন্সত আছে তেতিয়া আমাক ছল্ভ কৰিবলৈ সহজ মানে আমাৰ বাবে সহজ হৈ পৰে The weather forecast says it. It can rain tomorrow, it will rain tomorrow, might rain tomorrow, must rain tomorrow. শুদ্ধ উত্তৰ হ'ব might. বৰষুণ হ'বও পাৰে. It might rain tomorrow. It can rain tomorrow, এইটো ভুল. It will rain tomorrow, এইটো ক'ব নোৱাৰে আপুনি will মানেতো দিবই আৰু এইটো ফিক্স এইটো নহ'ব গতিকে must মানে দিবই লাগিব সেইটো নহয় গতিকে হ'ব পাৰে might will be correct. Next, he is known for his dash in managing finances. He is known for his কি হ'ব wisdom in managing finances, cleverness, expertise, generosity. শুদ্ধ উত্তৰ হ'ব expertise. He is known for his expertise in managing finances. Expertise মানে তেওঁৰ আৰু সেইটো এটা বিশেষজ্ঞ দৰে তেওঁৰ গুণ আছে তাক ক'ব expertise. He is known for his expertise in managing finances. Next প্রশ্ন I have been working here. এটোটো একদম simple. I have been working here dash 5 years. For 5 years, since 5 years, from 5 years, in 5 years. ইনটোতো ভুলতো নহয় ফ্ৰমটো নহয় তো বাকী থাকিলে দুটা ফৰ আৰু চিন্সৰ বিষয়ে গম পাই চাগে টেন্সৰ ৰুলছৰ বিষয়ে শুদ্ধ উত্তৰ হ'ব for 5 years 5 বছৰৰ পৰা আৰু চিন্স তেতিয়া হয় গম পাই মই তথাপিও কৈছোঁ যে যেতিয়া চনৰ কথা উল্লেখ থাকে বোলে 2015 চনৰ পৰা 2020 চনৰ পৰা তেনেকুৱাত চিন্সৰ ব্যৱহাৰ হয় মানে য'ত অলপমান ফিক্স টাইম টেবুলটো দিয়া থাকে নেক্সট প্ৰশ্ন দ্য মুভি ৱাজ ডেছ ইণ্টাৰেষ্টিং দেন আই এক্সপেক্টেড দ্য মুভি ৱাজ ডেছ ইণ্টাৰেষ্টিং দেন আই এক্সপেক্টেড মোৰ ইণ্টাৰেষ্টিং মষ্ট ইণ্টাৰেষ্টিং লেছ ইণ্টাৰেষ্টিং ভেৰি ইণ্টাৰেষ্টিং শুদ্ধ উত্তৰ হ'ব মোৰ ইণ্টাৰেষ্টিং বহুত বেছি Next, please let me know if you dash any issues with the software. Please let me know if you dash any issues with the software. তো কি হ'ব এনকাউণ্টাৰ হ'ব নে এনকাউণ্টাৰিং এনি ইছ্যুজ নে এনকাউণ্টাৰ্ড এনি ইছ্যুজ নে এনকাউণ্টাৰ্ছ এনি ইছ্যুজ শুদ্ধ উত্তৰ হ'ব কি হ'ব এনকাউণ্টাৰ প্লিজ লেট মি ন' ইফ ইউ এনকাউণ্টাৰ এনি ইছ্যু এনকাউণ্টাৰ মানে মুখামুখি হোৱা আৰু এটা এনকাউণ্টাৰ আছে সেইটোতো গুলিবদ্ধ কৰা নেক্সট He spoke so softly that I could dash hear him. He spoke so softly that I could almost hear him, barely hear him, fully hear him, ne widely hear him. শুদ্ধ উত্তৰ হ'ব barely. যেনে তেনে তাক ক'ব barely. Next, she dash to finish her assignment by tomorrow. She needing to finish,
needs to finish, need to finish, needed to finish. শুদ্ধ উত্তৰ হ'ব needs to finish. মানে যিটো কাইলৈ কৰিবই লাগে সেইটো সদায় আমি মানে কাইলৈলৈকে শেষ কৰি দিব লাগিব তো তাত আমি সাধাৰণতে চিম্পল প্ৰেজেণ্ট টেন্সৰ ব্যৱহাৰ কৰোঁ Next, the book is different. That's the one I read last month. The book is different with the one, in the one, from the one, to the one. It will from the one I read last month. Next, the teacher asked the students to dash their assignments on time. The teacher asked the students to submitting, submits. Submit. The teacher asked the students to submit their assignments on time. Next, he usually does coffee in the morning. Usually য'ত থাকে গম পাই যাব এইটো প্ৰেজেণ্ট টেন্সৰ কথা কৈছে চিম্পল প্ৰেজেণ্ট টেন্সটো কি হ'ব হিৰ লগত ড্ৰিংক খাব নাখায় ড্ৰিংকছ খাব য়েছ হি ইউজুৱেলি ড্ৰিংকছ কফি ইন দ্য মৰ্ণিং শুদ্ধ উত্তৰ হ'ব নেক্সট উই ডেছ টু দ্য নিউ ৰেষ্টুৰেণ্ট লাষ্ট নাইট গম পাই গ'ল লাষ্টত থাকে পাষ্ট টেন্স আপোনালোকে জানেই তথাপিও মই এনে সোঁৱৰাই দিছোঁ উই গ'জটো কেতিয়াও নহয় কাৰণ এছ নাখায় পাষ্ট টেন্সত গ'ও নহয় গনো নহয় ৱেণ্ট হ'ব Next, the children were playing dash in the park. The children were এইটো past tense দিয়া আছে past continuous tense এইটো কি হ'ব The children were playing past continuous tense ইয়াৰলৈকে কিন্তু ইয়াত আমাক বেলেগ vocabulary test কৰিছে তো হেপিটো হ'ব নে in the park happily in the park happily in the park happiness in the park এইটো হ'ব happily The children were playing happily in the park Next, I need to dash my keys before I leave the house. I need to find my keys, finding my keys, finds my keys, found my keys. শুদ্ধ উত্তৰ হ'ব find my keys before I leave the house. Next, if it dash tomorrow, we will cancel the picnic. If it dash tomorrow, we will cancel the picnic. If it rains tomorrow, raining tomorrow, rain tomorrow. If it rains tomorrow. এইটো চাগে বহুত কৰিছে ক্লাছ 10ত মেট্ৰিকৰ দিয়া সময়তে এনেকুৱা বহুত প্ৰশ্ন কৰিব লগা হয় নেক্সট চি হেজ ডেছ হাৰ হোমৱৰ্ক অলৰেডি হেজ থাকিলে সদায় আৰু ভাৰ্বৰ তৃতীয় ৰূপ এইটোতো জনা কথা ফিনিছড ফিনিছিং ফিনিছেছ তো এইটো ফিনিছড হ'ব The team dash hard to win the championship. Work hard, working hard, works hard. শুদ্ধ উত্তৰ কি হ'ব? Worked hard. বহুত কষ্ট কৰিছিল. Next, he will call you as soon as he dash home. He will call you as soon as he gets home, getting home, got home. এইটো gets home হ'ব. The project was completed dash schedule. The project was completed dash schedule. Ahead schedule, behind schedule, on schedule, in schedule. এইটো on schedule সময়মতে Next, she does a beautiful painting last weekend. Last থাকিলে গম পাই যাব কি হ'ব She creates, creating, created, create. তো created হ'ব The book was dash than the movie adaptation. More interesting, most interesting. শুদ্ধ উত্তৰ হ'ব more interesting. The book was more interesting than the movie adaptation. The dash their vacation plans due to the pandemic. They cancelled their vacation, cancelling কোনটো শুদ্ধ উত্তৰ হ'ব cancelled কৰি পেলালে I dashed my wallet at the store yesterday as a past tense to losing losses to lost হ'ব It is important to dash your goals clearly define your goals clearly define তো এইটো define হ'ব It is important to define your goals clearly Next, she dash her friend at the coffee shop She met her friend হ'ব নে meet হ'ব নে meeting নে meets তো শুদ্ধ উত্তৰ হ'ব met Past tense The results of the experiment were dash than expected better worse best good The results of the experiment were worse হ'ব বহুত বেয়া Next, he has been studying for his exams dash 3 hours for 3 hours since 3 hours during 3 hours in 3 hours এইটো জানে আমি কৰিছোৱে অলৰেডি এইটো হ'ব আমাৰ for 3 hours The weather is expected to dash cooler next week become cooler নে became cooler becomes cooler নে become cooler শুদ্ধ উত্তৰ হ'ব become cooler The weather is expected to become cooler next week
Next, the students were excited to dash the science fair. The students were excited to participate the science fair. Participating the science fair. Participate the science fair. Ne participates the science fair. শুদ্ধ উত্তৰ হ'ব the students were excited to participate the science fair. Next, they dashed to the court last night. Last আছে গম পাই যাব লাগে went হ'ব হয়নে they went. He is looking forward to dash his family this weekend. কি হ'ব seeing his family, see his family, saw his family, seen his family. Seeing হ'ব he is looking forward to seeing his family this weekend. Next, the teacher praised her students for their dash work. Hard work, hardly work, harder work, hardly work. তো শুদ্ধ উত্তৰ হ'ব আমাৰ hard work. We need to dash the deadline for the project. We need to meet the deadline হ'ব নে met হ'ব নে meeting হ'ব নে meets হ'ব শুদ্ধ উত্তৰ হ'ব meet the deadline. Next, he has dash been to Paris. He has never been to Paris. Ne ever been to Paris, na always been to Paris, na often. শুদ্ধ উত্তৰ হ'ব never. He has never been to মানে কেতিয়াও নাই যোৱা. Next, she is the dash student in her class. Smart student, ne smartest, smarter, smarting. Smartest student হ'ব আৰু বেলেগ নাই আৰু. I will help you with your homework if you dash me. Ask me, ask me, asking me, ask me. শুদ্ধ উত্তৰ হ'ব ask. I will help you with your homework if you ask me. The company dashed a new product line last year. Past tense গম পাই গৈছে ডাইৰেক্ট হ'ব launched হ'ব. Next, she was happy that she passed the exam. এইটো কৰি দিলে past tense তো কি হ'ব মানে past tense হয় কিন্তু ইয়াত টেন্সৰ কথা নাই হোৱা কোনটো appropriate vocabulary হ'ব. She was happy because she passed the exam but তো নহয় so হ'ব নে although হ'ব শুদ্ধ হ'ব because. The teacher asked the student to dash their books. Close their books ne closing ne closes শুদ্ধ উত্তৰ হ'ব the teacher asked the students to close their books. Next, the scientist dashed a groundbreaking discovery last month. Last month আছে গম পাই যাব লাগে the scientist made হ'ব make হ'ব making হ'ব makes the made হ'ব. The children were excited to dash the zoo. Visit the zoo, visiting the zoo, visits the zoo, visited the zoo শুদ্ধ উত্তৰ হ'ব visit the zoo. She will dash the presentation at the conference. Give the presentation, give, gave, giving. Give the presentation. Will আছে will ৰ লগত verb 3 নাখায় যেতিয়ালৈকে have to নাথাকে ইয়াত অকল will আছে গতিকে give হ'ব. Next, he didn't see the movie because it was past tense কিন্তু ইয়াত past tense কথা আমাক নাই হোৱা সেইটো দিয়ে দিছে কি হ'ব it was boring, too boring, bored, boredom. Too boring হ'ব. Next, we are looking for a dash solution to this problem. Permanent solution, permanently solution, permanent solution, Paris solution. Permanent solution hobo. Next, the manager wants to dash the project next week. Start the project next week. Starting. It was start. The manager wants to start the project next week. Next, they have lived in this city dash years, 10 years. For, since, during, in. For hobo. The cat is hiding dash the table. Under, on, above, between. শুদ্ধ উত্তৰ under হ'ব. Next, he felt tired dash studying all night. After হ'ব, before হ'ব, during হ'ব, নে for হ'ব. এইটো during হ'ব. The festival is celebrated dash the first week of July. Sorry, the first weekend of July. In, at, on, for. শুদ্ধ উত্তৰ হ'ব on the first weekend of the July. She dash to improve her English skill every day. She tries to improve, try to improve, trying to improve, try to improve. এইটো try হ'ব কাৰণ সিটো হৈছে singular আৰু singular লগত present tenseত simple present tenseত s by es খায়. Next, বা present indefinite tenseত. The movie was based as true story. On a true story, in a true story, with বা for. শুদ্ধ উত্তৰ হ'ব on a true story. I would like to dash your opinion on this matter. Hear your opinion, heard your opinion, hearing your opinion, hears your opinion. শুদ্ধ উত্তৰ I would like to hear your opinion on this matter. Next, the cake was dash delicious. Delicious মানে খুব সোৱাদ থকা that everyone wanted a second slice. The cake was কি হ'ব so delicious, too delicious, very delicious, much delicious, so delicious হ'ব. They dash the report before the meeting. They dash the report before the meeting. They submit the report, submitted the report, submitting the report, submits the report, submitted the report হ'ব. Next, it is important to dash a balanced diet for good health. It is important to maintain a balanced diet. Maintains, maintain, maintaining. শুদ্ধ উত্তৰ হ'ব আমাৰ maintain.
The meeting was dash postponed due to the weather. The meeting was recently postponed due to the weather. Ne, the meeting was postponed ne delay ne later. The meeting was ইয়াত এইটো ভুল হ'ল আচলতে প্ৰশ্নটোতে খেলি মেলি হ'ল মানে উত্তৰটো দিয়ে দিলে দ্য মিটিং ৱাজ পষ্টপন ডিউ টু দ্য ৱেডাৰ হ'ব গতিকে এইটো আপোনালোকে গ্ৰহণ নকৰিলে হ'ব মানে বুজি ল'লে হ'ল নেক্সট হি ৱাজ ছাৰপ্ৰাইজ আচৰিত হৈ গ'ল ডেছ দ্য ৰিজাল্টছ অফ দ্য এক্সাম এড বাই ফৰ অফ এইটো হি ৱাজ ছাৰপ্ৰাইজ বাই দ্য ৰিজাল্ট অফ দ্য এক্সাম হ'ব ৰিজাল্টছ she decided to dash her career in teaching pursue her career pursue hobo the team worked dash to finish the project ahead of schedule the team worked hard hobo hardly nohoy ketio next the artist's latest exhibition was a dash success attracting visitors from all over tremendous success bahut beshi moderate minor ne insignificant গুৰুত্বহীন tremendous হ'ব বহুত বেছি she expressed her thoughts dash during the meeting which impressed everyone she expressed her thoughts clearly during the meeting eloquently loudly quickly eloquently হ'ব খুব স্পষ্টকৈ সাৱলীলভাৱে next the detective was known for his ability to dash clues that others overlook discern dismiss ignore overlook এইটো discern হ'ব মানে বুজি পোৱা understand The company aims to dash its market share through innovative strategies. The company aims to reduce its market, diminish its market, expand its market, limit its market, expand its market. To ensure a successful project, it's crucial to dash all stakeholders in the planning process. Ignore all stakeholders na involve, dismiss na exclude. Eya habo involve on মানে সবক ভৰাই দিয়া সবক যোগ কৰা The scientists conducted an experiment to test the hypothesis. Confirm, na, refute, na, validate, na, ignore. It will validate. Next, the death of the novel reveals the complexities of human relationship. The climax of the novel, narrative of the novel, theme of the novel, epilogue of the novel, narrative of the novel. She faced numerous challenges, but her determination helped her. Prevail, falter, retreat, fail. Prevail. Bordi thoka. The dash nature of the task required meticulous attention to detail. The intricate nature of the task, the simple nature of the task, the straightforward nature of the task, the easy. Intricate, mane jotilotare bhara. The novel's ending was next so dash that it left readers questioning the protagonist's choice. Predictable, that ambiguous, clear, straightforward. Ambiguous hobo. Ambiguous mane aspostada. Next, the poet's work is often described as dash key. Dash evoking deep emotions in readers. Trivial, poignant, mundane, superficial. Poignant hobo. Poignant mane bahut beshi স্পৰ্শকাতৰ. Next, to dash is to express something in a way that is difficult to understand. To clarify is to obfuscate, illuminate, reveal. Obfuscate to hobo. The committee was tasked with finding a dash solution to the complex issue. Simplistic, nuanced, rudimentary, mane prathamik, binary, nuanced hobo. Mane detail, bitong. Thus, his personality made it challenging for him to maintain friendships. His amiable personality, reclusive, sociable, gregarious, reclusive hobo. মানে তেওঁ ইমান কিবা বেলেগকৈ থাকে নিবুকা বুলি আমি ক'ব পাৰোঁ নেক্সট দ্য চাইণ্টিষ্ট ডেছ এপ্ৰ'চ লেড টু গ্ৰাউণ্ড ব্ৰেকিং ডিছকভাৰিজ ইন হাৰ ফিল্ড দ্য চাইণ্টিষ্ট ট্ৰেডিশ্যনেল এপ্ৰ'চ avant-garde, conservative, outdated. Avant-garde হ'ব বহুত বেলেগ Next, the ancient manuscript was written in a dash language that few could decipher. Decipher মানে বুজি পোৱা esoteric, common, universal, contemporary. শুদ্ধ উত্তৰ হ'ব esoteric. বুজিছেনে মানে esoteric মানে যিটো বুজি পোৱা অলপ দিগদাৰ হয়
His arguments were dash lacking solid evidence and logical reasoning. His arguments were spacious, sound, persuasive, convincing. Spacious, lacking solid evidence and logical reasoning. Doubtful. The artist's use of dash colors created a dreamlike atmosphere in the painting. Vibrant, ethereal, dull, muted. Ethereal. Next, her dash to adapt to new situations made her a valuable team member. And adaptability, rigidity, resistance, and inflexibility. Adaptability. The documentary presented a dash view of the historical events, challenging popular narratives. Biased view hobo ne revisionist view ne conventional view ne accepted revisionist view hobo. The scientist dash in the field of genetics has earned her numerous accolades and recognition. Proficiency in the field of genetics ne ignorance ne simplicity ne naivety. Proficiency hobo mane parodorkhita. Next, his remarks during the debate revealed his deep understanding of the subject matter. Erudite remarks, superficial remarks, frivolous, mundane, erudite, basic gyan thoka. The novel is a dash exploration of existential themes that challenge just conventional narratives. Simplistic exploration, meticulous, trivial, redundant, meticulous. Next, the philosopher's arguments were often regarded as dash, raising more questions than they answered. Paradoxical, straightforward, definitive, simplistic. Paradoxical. His decision to leave the company was seen as an act of dash, prioritizing personal values over corporate loyalty. Integrity, selfishness, greed, opportunism. Integrity. The researcher aimed to test the impact of climate change on biodiversity through rigorous analysis. Quantify, abstract, generalize, underestimate. Quantify. The researcher aimed to quantify. Next, her ability to dash complex theories into understandable concepts made her an exceptional teacher. Her ability to distill, complicate, obscure, convolute. Distill. Next, the politician's speech was criticized for being overly dash, lacking substance and concrete proposals. Ambiguous, clear, specific, detail. Ambiguous. His approach to problem solving is often characterized by a dash mindset, focusing on innovative solutions. Synergistic, combative, passive, conventional. Synergistic, The novel's narrative style is dash, weaving together multiple perspectives and timelines. Linear, non-linear, chronological, simplistic. Non-linear. Next, neither the teacher nor the students dash aware of the schedule change. Neither the teacher nor the students were hobo ne was hobo ne are hobo ne be hobo. Hobo apunar where. Mane jete ami neither ba nor use koru tetia hale ইয়াৰ লগত জড়িত আটাইতকৈ কাষৰ সাবজেক্টটো হেতুৰ ওপৰতে আপোনাৰ ভাৰ্বটো ডিপেন্ড কৰিব যদি হেতু প্লুৰেল হয় প্লুৰেল ভৰাব লাগিব সিঙ্গুলাৰ হলে সিঙ্গুলাৰ ভৰাব লাগিব তো ইয়াত আমি দেখা পালো ষ্টুডেন্ট টিচাৰটো নহয় টিচাৰটো ইয়াত সিঙ্গুলাৰ আছে নট দা ষ্টুডেন্ট আটাইতকৈ কাষৰটো ষ্টুডেন্ট হয় আৰু এটো প্লুৰেল মানে এটো প্লুৰেল ফৰ্মত আছে আৰু সেই কাৰণে ভাৰ্বটো আমি তেনেকৈ ব্যৱহাৰ কৰিম Next, each of the participants dash required to submit the report by Friday. Each of the participants dash is required to submit the report by Friday. Is required, are required, was required, be required. Is required hobo. Each hoise eta singular verb aru yar logot hodai singular mane verb e khabo. Next, if I dash you, I would reconsider that decision. If I ki hobo am you, was you, were you, be you. If I were you hobo. Where মানে এটো কন্ডিশনাল সেন্টেন্সত ব্যৱহাৰ কৰা হয় হাইপোথেটিক্যাল সিচুৱেচনত মানে মই সপোন দেখিছো বা মই কল্পনা কৰিছো যে এনেকুৱা হ'ব পাৰে মই যদি ৰজা হোৱা হলে তেনেকুৱা ইফ আই তেনেকুৱা হোৱা হলে সদায় আইৰ লগত ওয়েৰে খায় নেক্সট The committee along with its chairperson dash to announce the results the committee কি হ'ব along with its chairperson are is was have is হ'ব ইজ কেলে হ'ব কাৰণ এলং উইথৰ লগত তাৰ লগত সদায় কমিটি
হেতু সিঙ্গুলাৰটোৱে খাব মানে বুঝছেনে নেক্সট it is essential that he does the report by tomorrow submits the report by tomorrow submitted submitting শুদ্ধ উত্তৰ হ'ব submit it is essential that he submit the report by tomorrow কাৰণ it is essential that or পিছত base form of the verb he use কৰে আৰু এটো subjunctive moodত আছে next hardly had she finished her work when her phone rings ringing rang হ'ব rang মানে rang কেলে হ'ব কাৰণ hardly যেতিয়া ব্যৱহাৰ কৰো hardly আৰু when তেতিয়া মানে এটো past perfect tenseৰ লগত এটো জড়িত হয় past perfect tenseৰ লগত জড়িত হলে তাৰ সেকেন্ড মানে পাৰ্টটো আমি সদায় simple pastত ইউজ কৰো তাৰ মানে ভাৰ্বৰ দ্বিতীয় ৰূপ খাব Next, if she dashed to the meeting, she would have understood the changes. If she had gone to the meeting, went to the meeting, goes to the meeting, gone to the meeting. Had gone hobo. Had gone হোৱাৰ কাৰণটো হৈছে এটো হৈছে এটা থাৰ্ড কন্ডিশনাল সেন্টেন্স had আছে আৰু প্লাস মানে আনৰিয়েল সিচুৱেশন এটা ইয়াত আছে যদি তাই মিটিংলৈ যোৱা হলে তেতিয়া হলে তাই মানে কি বদলি হৈছে কি চেঞ্জ হৈছে হেবোৰ তাই গম পালে হয় বুলি কৈছে ঠিক আছে Next, each student must submit this assignment by the end of the week. There, his or her, his or her hobo. His or her kyo hobo? Each jetia koi. Each to has eta singular. Singular jetia hoy tete hale singular pronoun ব্যবহার কৰিব লাগিব. His আৰু her আমি কৰিম. There আমি নকৰো. There হৈছে plural. Every হলে hobo. The results of the experiment that's interesting to the researchers. Where was ne? R B শুদ্ধতৰ where হ'ব কাৰণ results to আছে plural আৰু verb to plural হ'ব that's next I wish you dash come to the party next week মই বিচাৰিছো যে তুমি next weekত আমাৰ পাৰ্টিলে আহা would come will come can come could come would হ'ব would কেলে হ'ব I wish যদি থাকে এটো ৰিয়েল নহয় মই বিচাৰিছো মই কৰিছো মই আশা কৰিছো তাতে would ব্যৱহাৰ কৰা হয় Next, neither the manager nor the employees aware of the new policy changes. Neither the manager nor the employees ki hobo was aware, ne, were aware, are aware, be aware. Etu where hobo karon neither nor thakile moi agoto koisilu tetia yar kahor jitu subject thakibo tar logothe hetu milito hobo. Next, the teacher along with her students that's preparing for the upcoming competition is, are, was, have. Is hobo karon along with her logot teacher singular to eku effect nohoy the teacher direct is hobo mane along with her student etu jog koi dile plural hoy na jay mane etu kotha next if I dash you I would take the opportunity without hesitation if I give am you was you were you be you etu where hobo karon etu hypothetical situation hoy moi jodi hua hole It is important that every member dash present at the meeting. Be present, is present, was, are. To be hobo. After it is important that বুলি ব্যৱহাৰ কৰা পিছত subjunctive form or পিছত আমি সদায় base verb to use কৰো বুজিলা be present হবে এখানে no sooner had they arrived dash they realized they forgot their tickets then they realized ne when ne and ne then to eto hobo when no sooner aru then এই দুটা যদি শব্দ থাকে তেতিয়া হলে no sooner লগত সদায় informal no sooner than to মানে সাধাৰণতে ইউজ কৰা হয় কিন্তু ইনফৰ্মেলত বলে no sooner when to ইউজ কৰা হয় হে কাৰণে ইয়াত মানে কি হ'ব no sooner had they arrived when they realized they forget their ticket এটো শুদ্ধ উত্তৰ হ'ব নহলে আমি সাধাৰণতে no sooner than to ব্যৱহাৰ কৰো next I would rather you that speaking during the presentation didn't speak don't speak can't speak wouldn't speak I would rather you didn't speak the presentation হ'ব I would rather বুলি যত থাকে গম পাই যাব তাত সদায় subjunctive verb থাকে মানে form থাকে verb নহয় next the book as well as articles that's been helpful for my research has hobo have hobo was hobo are hobo has kele hobo কাৰণ the book আছে singular the book to as well as to এটো number to change নকৰে
The children along with their parents that's going to the concert tonight. Are is was be are হ'ব কাৰণ মেইন ছাবজেক্টটো চিলড্ৰেন আৰু চিলড্ৰেনটো সদায় প্লুৰেল আপুনি এজটো খুৱাইলে ভুলে হ'ব so the verb must be plural. Next, each of the team members that's responsible for their own assignments. Is are where be is hobo karon it's to singular hoy or singular verb khabo yar logot had I known about the meeting I des attended would have should have could have might have would have hobo karon eto third conditional sentence hoy aro unreal past situation or kotha koise. The advice that he gave me that's invaluable in my career was where is be was hobo was kele hobo karon singular to advice to singular hoy hekane verb to singular hobo. She suggested that he test the proposal before submitting it. Revise revises revise is revising. She suggested that he revise the proposal before submitting it. Suggested that or pisot base form of the verb ব্যবহার করা হয় এটা মনত থব. Neither of the solutions that's feasible for the project is or was be এটো is হ'ব কাৰণ neither of এটো singular neither of যতে ইউজ কৰে এটো singular verb খাব. Should you need any assistance please do not hesitate to contact me. Should would could might should হ'ব should কিয় হ'ব কাৰণ ফৰ্মেল ইংৰাজীত should to ব্যৱহাৰ কৰা হয় যদি আমি কণ্ডিশ্যনেল সেন্টেন্স ব্যৱহাৰ কৰোঁ. I would appreciate it if you dash me your report by Friday. Send me your report. Sending send হ'ব কাৰণ send কৰিলে আমি কি polite request কৰিবৰ বাবে আমি সদায় past tense of the verb to use কৰোঁ যাতে request to আৰু ধুনীয়া হৈ পৰে. I appreciate if you send me your report by Friday. Next, the committee has decided that each member does submit their findings by next week. Should must has will should hobo মানে ডেটৰ পিছত যদি মডেল ভাৰ্ব যেনে should ব্যৱহাৰ কৰা হৈছে তেতিয়াহ'লে এটো সদায় অব্লিগেশ্যনক বুজাব সেইকাৰণে আমি should ব্যৱহাৰ কৰিম. Scarcely had the sun risen বা risen that's the birds began to sing. When then before since এটো then হ'ব. Then কিয় হ'ব কাৰণ scarcelyৰ পিছত when খায় কিন্তু scarcelyৰ পিছত emphasis গুৰুত্ব দিবলৈ আমি then ব্যৱহাৰ কৰিব পাৰোঁ আৰু কৰিব লাগে. The team, along with its coach, dash preparing for the championship are is was have is হ'ব কাৰণ along with থাকক যিয়ে থাকক along with থাকিলে singularity লগত কোনো ধৰণৰ মানে প্ৰভাৱ নপৰে. Either the manager or the employees that's going to have to stay late. Either the manager or the employees are going to is where be are going to হ'ব কাৰণ either or to য'ত তাৰ কাষত যিটো ভাৰ্ব থাকে তাৰ লগতে জড়িত হয়. Nearest verb মানে ভাৰ্ব নহয় subject. It is high time that she does her attitude towards her colleague changed হ'ব changes changing changed হ'ব কাৰণ it is high time যতে ব্যৱহাৰ কৰা হয় হেতু হৈছে past subjunctive form আৰু মানে তাৰ লগত past subjunctive form ব্যৱহাৰ কৰা হয় মানে যেটো অলৰেডি হ'ব লাগে. The number of students in the class that's increased this semester have has are is has হ'ব কাৰণ the number of for লগত সদায় singular object হৈ থাকে. The number of to সদায় singular subject হৈ থাকে আৰু ই singular verb লয়. The number of students in the class has increased this semester. Next, each of the proposals that's carefully considered before the final decision is made. Is are was be is হ'ব is to singular verb হয় মানে is to singular হয় আৰু সেইকাৰণে singular verb খাব. The students, as well as their teacher dash excited about the field trip. Are is was be are হ'ব কাৰণ students to plural হয় আৰু verb to plural হ'ব. I wish he dash more considerate in his dealings with others. He where was is be where হ'ব কাৰণ subjunctive modeৰ লগত present বা future to ব্যৱহাৰ কৰা হয়. The committee has yet to finalize the decision and it is that they will meet again next week. Expecting expectation expected হ'ব passive construction to describe the future action বুলি ইয়াত কৈছে. তো ইয়াতেই আমাৰ আজিৰ ভিডিঅ' সামৰণি মাৰিছোঁ মুখনি মাৰিলোঁ. ধন্যবাদ.
প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ চিলেবাছত সন্নিৱিষ্ট হোৱা এবাউট আছাম এণ্ড ইটছ পিপল লগত জড়িত বহুকেইটা MCQs অলৰেডি ডিছকাশ্যন কৰা হ'ল। আজি এই ভিডিঅ'ত পুনৰ আমি সেই কাৰ্যকে আওৰাম। আজি ভিডিঅ'টিৰ প্ৰথম প্ৰশ্ন হ'ল, হু ৱাজ ইনভাইটেড টু ফৰ্ম এ মিনিষ্ট্ৰী আফটাৰ ছাৰ ছৈয়দ মুহম্মদ ছাদুল্লাহছ গভৰ্ণমেণ্ট ৰিজাইন ইন 1938। 1938 চনত যেতিয়া ছাৰ ছৈয়দ মুহম্মদ ছাদুল্লাৰ চৰকাৰে ৰিজাইন কৰিলে, পদত্যাগ কৰিলে, তাৰপিছত কাক মতা হ'ল পুনৰ যাতে তেওঁ চৰকাৰ বনায় আৰু চলায়? 4টা অপশ্যন দিয়া আছে: গোপীনাথ বৰদলৈ, হেনৰী জোচেফ ট্ৰাইনাম, ফখৰুদ্দিন আলী আহমেদ, প্ৰমোদ চন্দ্ৰ দত্ত। শুদ্ধ উত্তৰ হ'ব আপোনাৰ গোপীনাথ বৰদলৈ। নেক্সট, during which event were parts of Assam province occupied Japanese forces by the Japanese forces? কি ঘটনাৰ দ্বাৰা অসম সীমান্ত জাপানীজ ফ'ৰ্চে নিজৰ হাতলৈ লৈছিল? তেতিয়া অসম বিভক্ত হোৱা নাছিল। ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰ, মণ্টাগো ট্ৰেন্সপ'ৰ্ট ৰিফৰ্মছ, নে জাপানীজ ইনভেজন অফ ইণ্ডিয়া ইন 1944, নে পাৰ্টিশ্যন অফ ইণ্ডিয়া ইন 1947? শুদ্ধ উত্তৰ হ'ব জাপানীজ ইনভেজন অফ ইণ্ডিয়া ইন 1944, যেতিয়া জাপানে ভাৰতত আক্ৰমণ কৰে নেতাজী সুভাষ চন্দ্ৰ বসুৰ লগত, তেতিয়া দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত। Next, which political party won a majority in Assam during the elections held in 1946? 1946 চনত যেতিয়া ইলেকশ্যন হ'ল, তেতিয়া কোনটো পলিটিকেল পাৰ্টিয়ে অসমত সংখ্যাগৰিষ্ঠতা পালে? মুছলিম লীগ, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ, আছাম ভেলী পাৰ্টি, অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক। শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। Next, when did Assam province become part of the dominion of India? কেতিয়া অসম প্ৰভিন্স ডমিনিয়ন অফ ইণ্ডিয়া ষ্টেটাছৰ আণ্ডাৰত আছিল? কাৰণ স্বাধীনতা ফটককৈ ডাইৰেক্ট দি দিয়া নাছিলে, বহুত দিন ডমিনিয়ন কৰি ৰাখিছিলে ভাৰতক ব্ৰিটিছে। তো কিমান চনত আছিল? 1 এপ্ৰিল 1946, 15 আগষ্ট 1947, 1 এপ্ৰিল 1947, 26 জানুৱাৰী 1950। শুদ্ধ উত্তৰটো হ'ব 15 আগষ্ট 1947। নেক্সট, when did first Anglo-Burmese war take place? প্ৰথম এংলো-বাৰ্মিজ ৱাৰ কেতিয়া হয়? 1820, 1822, 1824, 1826, 1826, 1828, 1830, 1832। শুদ্ধ উত্তৰ 1824 পৰা 1826 হয়। What is another name for the Anglo-Burmese war in Burmese language account? বাৰ্মিছৰ মতে ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰক তেওঁলোকে কি নাম দিছে? শুদ্ধ উত্তৰ ফাৰ্ষ্ট ইংলিছ ইনভেজন ৱাৰ, প্ৰথম যেতিয়া ব্ৰিটিছে তেওঁলোকক আক্ৰমণ কৰে, তো তেওঁলোকে প্ৰথম ব্ৰিটিছ আক্ৰমণ যুদ্ধ বুলি কয়। What was the primary cause of the first Anglo-Burmese war? প্ৰথম এংলো-বাৰ্মিজ ৱাৰ হোৱাৰ কাৰণটো কি? Religious conflict, territorial disputes over Northeast India, trade disagreements, British colonial expansion in Southeast Asia. শুদ্ধ উত্তৰ হ'ব টেৰিটৰিয়েল ডিছপিউটছ অভাৰ নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া। সেইটো সময়ত মাটি ভূমিক লৈ অলপমান ডিছপিউট আছিল নৰ্থ ইষ্ট ইণ্ডিয়াত, গোটেইকেইটা সোমাব, মণিপুৰ, অসম। Next, which territories did the British gain control of as a result of the war? যুদ্ধ হোৱাৰ পিছত ব্ৰিটিছে কি পালে? কোনটো জেগা পালে? ডাইৰেক্ট উত্তৰলৈ যাম। অসম পালে, মণিপুৰ পালে, কাছাৰ পালে, জয়ন্তীয়া পালে, আৰাকান প্ৰভিন্স পালে আৰু টেনাচৰিম পালে। তেওঁলোকে বহুতকেইটা অঞ্চল পালে। পিছততো আৰু দুটা যুদ্ধ কৰি তেওঁলোকে গোটেই বাৰ্মাটোৱে লৈ ল'লে। সাংঘাতিক হাৰামিও আছিল আৰু ব্ৰিটিছ। What was the amount of indemnity that the Burmese were required to pay to the British? কিমান পইচা বাৰ্মিজসকলে দিব লাগিব বুলি ক'লে ব্ৰিটিছক? গতিকে ইয়াত দিয়া আছে এমাউণ্ট, শুদ্ধ উত্তৰ হ'ব ইমানটো।
ইমানটো এইটো মানে 10 লাখ মান চাগে হ'ব 10 লাখ মানে হেটৰ পইচাত এইটো তেতিয়া ভাবক 1826 চনত তেতিয়াৰ কথা তেতিয়াই মানে ইমানটো 10 লাখ পইচা দিব দিছে 10 লাখ পইচা তেতিয়া দিয়া মানে আৰু বাৰ্মা ম্যানমাৰ দেউলীয়া হৈ গ'ল টুকুনা হৈ গ'ল Next, what type of treaty did the British sign as a result of their defeat in the war? তাৰপিছত বাৰ্মিজ গীতা যেতিয়া হাৰিলে তেতিয়া এটা ট্ৰিটি কৰিলে যে আৰু এতিয়া আৰু যুদ্ধ নহ'ব তো সেই ট্ৰিটিৰ নামটো কি আছিলে সেইটো আছিলে কমাৰ্চিয়েল ট্ৰিটি ব্ৰিটিছ আৰু বাৰ্মাই কিমানবাৰ যুদ্ধ যুঁজিছিল বাৰ্মিজটো এটা এম্পায়াৰ কিন্তু ব্ৰিটিছটো এটা এম্পায়াৰ দুটাই কম নহয় কোনো কম নহয় How many wars were fought between the British and Burmese empires in the 19th century? শুদ্ধ উত্তৰ হ'ব তিনিবাৰ যুঁজিছিলে Next, which empire faced a decisive defeat in the first Anglo-Burmese war? কোনটো এম্পায়াৰ বহুত বেয়াকৈ হাৰিছিলে ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰত সেইটো আছিলে আমাৰ বাৰ্মিজ এম্পায়াৰ ডেটটো কৈছে ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰ ডেটটো কেতিয়া আছিলে 5 মাৰ্চ 1824 24 ফেব্ৰুৱাৰী 1826 বুজি পালে ব্ৰিটিছে জিকিলে আৰু ব্ৰিটিছেনো ক'ত হাৰিছে খুব কমেই হাৰিছে অ'কে তাৰপিছত ইয়াণ্ডাবু সন্ধি হ'ল অ'কে তাৰপিছত আমি নেক্সট প্ৰশ্নলৈ যাওঁ যেতিয়া ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰ হ'ল তেতিয়া ব্ৰিটিছ কমাণ্ডাৰজন কোন আছিল তেওঁ আছিল লৰ্ড এমহাৰ্ষ্ট আছিল What percentage of Europeans casualties in the British army died from disease during the war? তো যেতিয়া এই যুদ্ধটো হ'ল তেতিয়া কিমানজন মানে ব্ৰিটিছ বা ইউৰোপিয়ান মানুহ মৰিলে বেমাৰ হৈ কাৰণ বৰ বেলেগ জেগা আছিল বহুত মহ ওলায় বহুত মেলেৰিয়া হয় কি হয় মানে আমি ভাবিব নোৱাৰোঁ তো সেইবোৰ তেওঁলোকে কেতিয়াও নাই দেখা এইবোৰ তেওঁলোকৰ জেগাটো বেলেগ আমাৰটো বেলেগ 10%, 25%, 50%, 72%. তো 72% মানুহ ঢুকাইছিলে তেওঁলোকৰ ভাবক তো ইণ্ডিয়ান সৈনিকবোৰক লৈ তেওঁলোকে আৰু যুঁজিছিলে Which allied kingdom supported the British during the war? ব্ৰিটিছক কোনটো কিংডমে ৰাজ্যই সহায় কৰিছিলে সেইটো সময়ত কিংডম অফ লাওছ কিংডম অফ চিয়াম মানে ৰতন কোচিন কিংডম তাৰমানে থাইলেণ্ডৰ কিংডম হয় থাইলেণ্ডৰ পুৰণি নাম আছিলে চিয়াম বুজিছেনে আৰু যিসকল টাই ভাষী লোক আছে অসমত বেছিভাগে নিজক চিয়াম বুলি মানে নিজৰ টাইটেল চিয়াম বুলি লিখে কাৰণ তেওঁলোকৰ ভাষা তেওঁলোকৰ এনচেষ্ট্ৰি থাইলেণ্ড আৰু সাউথ ইষ্ট এছিয়ান টাই লোকৰ লগত মিলে নেক্সট কিংডম অফ কেম্বোডিয়া কিংডম অফ নেপাল এইটো হ'ব চিয়াম কিংডম বা ৰত্নাকোচিন কিংডম অ'কে কিমান মানুহ ঢুকাইছিলে বা কিমান আৰ্মি ঢুকাইছিলে এইটো 15,000 মান তেনেকুৱা হ'ল বুলি কৈছে বাৰ্মিজ কমাণ্ডাৰ কোনজন আছিল যেতিয়া ব্ৰিটিছৰ বিৰুদ্ধে যুঁজিছিল কিং বাগিদাও মহাবাণ্ডুলা কিং মিণ্ডন মিন নে ইউ খান্তি মহাবাণ্ডুলা আছিলে কিমানজন ইউৰোপিয়ান আৰু ইণ্ডিয়ান ছলজাৰ মৰিছিলে ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰত 15,000 বুলি কয় কিমান ফাইনেন্সিয়েল কষ্ট হ'ল সেই যুদ্ধত 5 পৰা 13 মিলিয়ন ভাবক 1826ত বিশ্বযুদ্ধৰ সমানে পইচা গৈছে তাৰপিছত এংলো-বাৰ্মিজ ৱাৰ যেতিয়া হ'ল প্ৰথমবাৰৰ বাবে ইষ্ট ইণ্ডিয়া কোম্পানীত সেইটো বহুত বেছি টকা মানে গ'ল হেতৰ তাৰপিছত কি হ'ল তাৰপিছত ইট কণ্ট্ৰিবিউটেড টু এ চেভিয়াৰ ইকনমিক ক্ৰাইচিছ কষ্টিং দ্য কোম্পানী ইটছ ৰিমেইনিং প্ৰিভিলেজেছ ইষ্ট ইণ্ডিয়া কোম্পানী নিজে দেউলীয়া হৈ গ'ল ইমান মানে হেতৰ দশা বেয়া কৰি দিলে বাৰ্মাই তো বাৰ্মাও কম নাছিল হেতৰ হাতত যদি মডাৰ্ণ ৱেপন থকা হ'লে হয়তো নিজিকিলে হয় ব্ৰিটিছ এনে কৈছোঁ আৰু মোৰ পাৰ্চপেক্টিভ
তাৰপিছত আৰু এটা প্ৰশ্ন, হোৱাট ৱাজ দ্য ইম্পেক্ট অফ দ্য ৱাৰ অন দ্য ষ্টেটাছ অফ দ্য বাৰ্মিজ এম্পায়াৰ। তাৰপিছত বাৰ্মিজ এম্পায়াৰ মানে কি হৈ গ'ল? ইট মাৰ্ক দ্য বিগিনিং অফ দ্য এণ্ড অফ ষ্টেটাছ এজ এন ইণ্ডিপেণ্ডেণ্ট নেশ্যন। তাৰপিছত তেওঁলোকৰ স্বাধীনতা গুচি গ'ল আৰু বাৰ্মাটো লৈ ল'লে ব্ৰিটেইনে। অ'কে, তাৰপিছত প্ৰথম হাৰাৰ পিছতো নাই আৰু তেওঁলোকে আকৌ দুটা যুদ্ধত যুঁজিলে। তো তেওঁলোক বহুত যুঁজাৰু, এতিয়াও যুঁজিয়ে আছে। এতিয়াতো তাত মিলিটাৰী ৰুল চলি আছে, কিন্তু দুখৰ কথা তাত নিৰীহ মানুহকো তেওঁলোকে হত্যা কৰি আছে, যিয়ে মানে মিলিটাৰী গভৰ্ণমেণ্ট বা জুণ্টাৰ বিষয়ে বেয়াকৈ কয়। অ'কে, তাৰপিছত কৈছে বাৰ্মা কেতিয়া কমপ্লিটলি ব্ৰিটিছে লৈ ল'লে? এইটো 1885। নেক্সট প্ৰশ্ন, ব্ৰিটিছে কি কৌশল ল'লে যাতে বাৰ্মিজ এক্সপানশ্যনটোক কমাব পাৰে কাছাৰ আৰু জয়ন্তীয়া হিলছত? শুদ্ধ উত্তৰটো হ'ব ইউনিলেটাৰী ডিক্লেয়াৰিং দিছ এৰিয়াছ এজ ব্ৰিটিছ প্ৰটেক্টৰেটছ এণ্ড চেণ্ডিং ইন ট্ৰুপছ। এই কামটো তেওঁলোকে কৰিছিল। ৰ'ব দেই। প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে কাৰেণ্ট এফেয়াৰ লগত জড়িত কিছু কথা আজি এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম। প্ৰথমটি বিষয়টি হৈছে গুণোৎসৱ। অসম চৰকাৰে 2017 চনত পোনপ্ৰথমবাৰৰ বাবে গুণোৎসৱ আৰম্ভ কৰিছিল আৰু সেই গুণোৎসৱ 4 দিনীয়া আছিল। আৰু এই গুণোৎসৱ আৰ্হিটো অসম চৰকাৰে গুজৰাট চৰকাৰৰ পৰা লৈছিল আৰু বৰ্তমানলৈকে গুণোৎসৱ প্ৰক্ৰিয়া চলি আছে। প্ৰতি বছৰে গুণোৎসৱ হয়, প্ৰায় জানুৱাৰী মাহত হয়। আৰু ইয়াত কি কি ধৰণৰ ইভালুৱেশ্যন কৰা হয় তাৰ বিষয়ে হয়তো প্ৰশ্ন আহিব পাৰে, সেইটো মই লাষ্টৰ ফালে জনাম। নেক্সট হৈছে প্ৰথমবাৰৰ বাবে নামামি বৰাক ফেষ্টিভেল পতা হয়। নমামি ব্ৰহ্মপুত্ৰও পতা হৈছিল। কেতিয়া পতা হৈছিল তাৰ বিষয়ে প্ৰশ্ন দিব পাৰে। ঠিক তেনেকুৱাকৈ প্ৰথমবাৰৰ বাবে নামামি বৰাক ফেষ্টিভেল পাতিছিল পুলিচ পেৰেড গ্ৰাউণ্ড শিলচৰ, অসমত নৱেম্বৰ 18, 2017 চনত। 3দিনীয়া নদীভিত্তিক উৎসৱ আছিলে যাতে বৰাক নদীক আমি শ্ৰদ্ধা কৰিব পাৰোঁ আৰু ট্ৰেড আৰু কমাৰ্চৰ বাবে উপযোগী কৰিব পাৰোঁ। তাৰ বাবে এই নমামি বৰাক ফেষ্টিভেল পতা হৈছিল। ইয়াত বিভিন্ন ধৰণৰ বস্তু উলিয়াইছিলে আৰু গ্ল'বেল অডিয়েন্সো তাত আছিল। 3টা লোকেশ্যনত পাতিছিল বুলি কৈছে। বৰাক ভেলীটো আমি গম পাওঁৱে, দক্ষিণ অসম, তাৰপিছত শিলচৰ, তাৰপিছত হাইলাকান্দি আৰু কৰিমগঞ্জ ডিষ্ট্ৰিক্ট। তাৰপিছত আমাৰ নেক্সট বিষয় হৈছে 2017 চনত সাহিত্য একাডেমী অসমীয়া সাহিত্যৰ বাবে কোনে লাভ কৰে? এইটো লাভ কৰিছিল জয়ন্ত মাধৱ বৰা। সাহিত্য একাডেমী বঁটা অসমীয়া শিতানত প্ৰতি বছৰেই প্ৰদান কৰা হয়। গতিকে প্ৰতি বছৰৰে আপোনালোকে এটলিষ্ট 10 বছৰ আপ টু ডেট হৈ থাকক, সেইটোৱে আপোনালোকক সহায় কৰিব। জয়ন্ত মাধৱ বৰাই 2017 চনত সাহিত্য এৱাৰ্ড পাইছিল অসমীয়া সাহিত্যৰ উপন্যাসৰ বাবে। তেওঁৰ উপন্যাস আছিল মৰিয়া হলা। দিল্লীত দিয়া হয় আৰু এই সাহিত্য একাডেমী এৱাৰ্ড 24টা ভাষাত দিয়া হয় আৰু তাৰ বাহিৰে বড়ো ভাষাতো দিয়া হয়, বেংগালী ভাষাতো দিয়া হয়। আৰু এৱাৰ্ডত 1 লাখ টকা চেক থাকে, শ্বল থাকে, কপাৰ প্লেট থাকে, তেনেকুৱা। নেক্সট বিষয় হৈছে ভাৰতৰ আটাইতকৈ দীঘল দলং। বৰ্তমানটো আমি জানো ঢলা শদিয়া 9.5 কিলোমিটাৰ, চাগে নিয়াৰলি 10 কিলোমিটাৰ। আৰু এতিয়া তাতকৈও দীঘল দলং বনি আছে, ইণ্ডিয়াছ লংগেষ্ট ৰিভাৰ ব্ৰিজ। সেইটো 19.3 কিলোমিটাৰ হ'ব, বহুত বেছি দীঘল। 20 কিলোমিটাৰে আপুনি ক'ব পাৰিব।
19.3 কিলোমিটাৰ, কিন্তু পৰীক্ষাটো বাৰু আমি একজেক্ট ফিগাৰটো মনত থ'ব লাগিব। 19.3 কিলোমিটাৰ দীঘল ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত এইটো বনি আছে। আৰু এইটোৱে ধুবুৰী, অসমৰ ধুবুৰীৰ পৰা মেঘালয়ৰ ফুলবাৰী তাক সংযোগ কৰিব। আৰু এই যিটো ৰিভাৰ, এই ৰিভাৰটোৱে 203 কিলোমিটাৰৰ দূৰত্ব কমাই দি দিব আৰু সময়ো কমাই দিব। বৰ্তমানতো আমি জানোৱে ভাৰতৰ লংগেষ্ট ৰিভাৰ ব্ৰিজ হৈছে 9.15 কিলোমিটাৰ শদিয়া ব্ৰিজটো, ধলা শদিয়া। তো এইটো অলপ ইম্পৰ্টেণ্ট হয় আৰু এনেও আপুনি জানিবই লাগে। অ'কে, কোৱা হৈছে যে 2026-27 চনলৈকে এই কনষ্ট্ৰাকশ্যনটো শেষ হৈ যাব লাগে বুলি। আৰু পাব্লিক ফাণ্ডেড ৱৰ্ক হয়, আৰু জাপানীজ ফাণ্ডিং এজেঞ্চিয়েও এই লোন দিছে যাতে এই কামটো কৰিব পাৰে। তাৰ বাহিৰে যেতিয়া এই ব্ৰিজটো বনি যাব, তেতিয়া যেতিয়া এইটো কমপ্লিট হৈ যাব, তেতিয়া 15 পৰা 20 মিনিটহে বোলে লাগিব, ইমান কম হ'ব টাইম। নেক্সট, Department of Science and Technology has decided to commission a study to assess the climate risk. তো বৰ্তমান গোটেই বিশ্বত জলবায়ু পৰিৱৰ্তনৰ বিষয়টো খুবেই তুংগত আছে, আৰু অসমতো জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱ কেনেকুৱা হ'ব পাৰে তাক লৈ এটা ছাৰ্ভে চলিছিল, আৰু তাত 12টা হিমালয়ান ষ্টেটৰ ভিতৰত অসমো সোমাই পৰিল। দুখৰ কথা। তো অসম আছে, মণিপুৰ আছে, মেঘালয় আছে, মিজোৰাম আছে, নাগালেণ্ড আছে, ত্ৰিপুৰা আছে, অৰুণাচল প্ৰদেশ, ছিকিম, ৱেষ্ট বেংগাল, হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, জম্মু এণ্ড কাশ্মীৰ। 12টা হিমালয়ান ষ্টেটত আমাৰ অসমো সন্নিৱিষ্ট হৈ আছে, আৰু ক্লাইমেট চেঞ্জে আমাক বহুত বেয়াকৈ ইম্পেক্ট পেলাব পাৰে বুলি কৈছে। বুজিছেনে? এইটো ভয়াৱহ কথা। কাৰণটো হৈছে আমাৰ পাৰ কেপিটা ইনকাম বহুত কম, আৰু আমি বন ধ্বংস কৰাত কোনো ধৰণৰ হেমাহি নাই কৰা। তাৰ বাহিৰে আমাৰ ফাৰ্মিং টেকনিকবোৰো বহুত পিছপৰা, আৰু ইৰিগেশ্যন আণ্ডাৰত বহুত আছে, বহুত নাই, আৰু অল্টাৰনেটিভ ইনকাম নাই। আমাৰ খেতি কৰাকেইটাই খেতি কৰে, কিছুমানে চাকৰি কৰে, কিছুমানে বিজনেছ কৰে, খুব চব ক্ষেত্ৰতে বহুত কম আমাৰ। বুজি পাইছে? অ'কে, তাৰ বাহিৰে নেক্সট বিষয়, অসমত এটা নতুন অৰ্কিড পোৱা গৈছে। অৰ্কিড মানে বুজি পাইছে নহয়, কপৌ ফুলৰ লগত জড়িত। আৰু সেই অৰ্কিডৰ নাম হৈছে অলপ টান, মই AI ইউজ কৰি দিছোঁ। Lecanorchis taiwaniana. লেকানক্ৰিছ টাইৱানিয়া। গতিকে ইয়াৰ চিম্পল নামটো হৈছে দ্য পেৰাচাইট ব্লুম। এইটো এক্সিডেণ্টলিহে ডিস্কভাৰ কৰা হ'ল আমাৰ অসমৰ হাবিৰ পৰা, আৰু এইটো ডিস্কভাৰ কৰিলে অসমৰ ফৰেষ্ট অফিচাৰ যতীন্দ্ৰ শৰ্মাই, আৰু তেওঁ ষ্টেট মেডিচিনেল প্লেণ্ট বৰ্ডৰ মেম্বাৰ ছেক্ৰেটেৰীও হয়। এনেকুৱা অৰ্কিড স্পিচিছ অকল জাপানত পোৱা যায় বুলি কৈছে, টাইৱানত পোৱা যায়, লাওছত পোৱা যায়, আৰু এইটো প্ৰথমবাৰ ভাৰতবৰ্ষতো পোৱা গৈছে। আৰু জাপানীজ জাৰ্নেল অফ বুটানীত এইটো পাব্লিছ কৰা হৈছে, নিউ ৰেকৰ্ড ফৰ ফ্ল'ৰা ইন ইণ্ডিয়া বুলি। তাৰপিছত নেক্সট নিউজটো হৈছে হেভ ডিস্কভাৰ্ড অসমত এটা নতুন প্ৰজাতিৰ ফ্ৰগ পোৱা গৈছে, ভেকুলী, বেং পোৱা গৈছে। দিল্লী ইউনিভাৰ্চিটিৰ টিম অফ চাইণ্টিষ্ট আৰু ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া মিলি লৈ এই কামটো কৰিছিলে। ইউনাইটেড ষ্টেট আৰু ইণ্ডোনেছিয়াৰ ৰিচাৰ্চাৰো আছিল।
তো তেওঁলোকে মিলি এটা নতুন প্ৰজাতিৰ ফ্ৰগ ইয়াত উলিয়ালে আৰু তাৰ নামটো হৈছে জেনাছ মাৰ্চিলেটা আৰু এইটো আচলতে ইণ্ডোনেছিয়াৰ সুমাত্ৰা আইলেণ্ডত আগত পোৱা গৈছিল বুলি কৈছে আৰু এতিয়া ইয়াতো আমি পাইছোঁ সেইটো আৰু নামটো দিছে আইচানি বুলি নাম দিয়া হৈছে সেইটো মনত থ'ব হয়তো তাৰ লগত জড়িত প্ৰশ্ন আহিব পাৰে লাওছ থাইলেণ্ড ভিয়েটনাম জেগাত পোৱা যায় বেলেগ জেগাত পোৱা নাযায় বুলি কৈছে আৰু হেতৰ মুখটো খুব সংকীৰ্ণ থাকে আৰু পেডি ফ্ৰগ হয় ধাননি পথাৰত বেছি থাকে নেক্সট নিউজটি হৈছে দ্য থাৰ্ড এডিশ্যন অফ খেলো ইণ্ডিয়া ইউথ গেম খেলো ইণ্ডিয়া ইউথ গেম প্ৰতি বছৰে চাগে পাতে গতিকে ইয়াৰ বিষয়েও আপোনালোকে এক্সট্ৰাকৈ উইকিপিডিয়াত চালেও ওলাব বা গুগলত চালেও ওলাব বা কিতাপত চালেও ওলাব তো ইণ্টাৰনেটত চালে বেছি ভাল খালি তাত দুবাৰ বহুকেইটা জেগাত আপুনি ৰিচাৰ্চ কৰিব লাগিব খেলো ইণ্ডিয়া ইউথ গেম 2020 KIYG গুৱাহাটীত অনুষ্ঠিত হ'ল 2020 চনত কমেও 10,000 এথলেটিক্স আৰু অফিচিয়েলছ তাত যোগদান কৰিছিল ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যন স্কুল গেম ফেডাৰেশ্যন অফ ইণ্ডিয়া আৰু আমাৰ অসম তেওঁলোকে মিলি এই কামটো কৰিলে আৰু প্ৰথমবাৰৰ বাবে নিউ দিল্লীত হৈছিল 2019 চনত নেক্সট নিউজটি হৈছে অসম চৰকাৰে 2019 চনত চিলড্ৰেন ডেৰ দিনা এটা নতুন এপ আৰম্ভ কৰিছিল সেই এপৰ নামটো হৈছে মোবাইল এপ শিশু সুৰক্ষা এই এপৰ জৰিয়তে আপোনালোকে কমপ্লেইন চাইল্ড ৰাইট ভায়োলেশ্যনৰ বিৰুদ্ধে দিব পাৰে যদি কোনোবাই চাইল্ড ৰাইট ভায়োলেশ্যন কৰিছে সেই তাতে ডাইৰেক্ট আপোনালোকে দিব পাৰিব এইটো আনিছে আছাম ষ্টেট কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ গতিকে ইয়াৰ বিষয়ে প্ৰশ্ন সুধিব পাৰে যে চাইল্ড ৰাইট এপটো কি হয় বা এইটো কেতিয়া আনিছিল তেনেকুৱা কথা অ'কে তাৰ বাহিৰে আমি নেক্সট ইছ্যুলৈ যাওঁ নেক্সট ইছ্যু হৈছে 2020 চনত 27 জানুৱাৰী তাৰিখে ভাৰত চৰকাৰে বড়ো চুক্তি পুনৰ সম্পাদন কৰে আৰু এইটো নেশ্যনেল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড NDFBৰ লগত মিলি কৰে এইটো দ্য বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট বুলি হ'ল আৰু ইয়াৰ দ্বাৰাই বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্টত মানে তেওঁলোকে এটা বিশেষ ধৰণৰ অধিকাৰ পাব ইয়াত যদি কোনোবাই কাম কৰিব বিচাৰিছে বাহিৰাগত মানুহ তেতিয়াহ'লে পাৰ্মিশ্যন ল'ব লাগিব তেওঁলোকে সেই কাৰ্যটো কৰিলে ইয়াৰ পৰা তেওঁলোকৰ বহুত লাভ হ'ব পলিটিকেল লাভো হ'ব ইকনমিক লাভো হ'ব আৰু অন্যান্য বহুত লাভ হ'ব থাৰ্ড এগ্ৰিমেণ্ট হ'ল এয়া 27 বছৰত আৰু প্ৰথমবাৰৰ বাবে অল বড়ো ষ্টুডেণ্টছ ইউনিয়নে প্ৰথম চাইন কৰিছিল ছেকেণ্ডটো বড়ো লিবাৰেশ্যন টাইগাৰে কৰিছিল 2003 চনত তাৰপিছত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলটো 6 স্কেডুল অফ দ্য কনষ্টিটিউশ্যনত ভৰাই দিয়া হ'ল আৰু BTCৰ 4টা ডিষ্ট্ৰিক্ট আহিল চিৰাং কোকৰাঝাৰ বাক্সা আৰু ওদালগুৰি আৰু এই সকলোকে বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট বুলি কোৱা হয় অ'কে নেক্সট মানে এইটো লাষ্ট হ'ব আমাৰ মই কৈছিলোঁ যে গুণোৎসৱৰ লগত জড়িত কিছুমান কথা গুণোৎসৱত কি বিষয়ক লৈ ইভালুৱেশ্যন কৰা হয় কিন্তু হয়তো প্ৰতি বছৰে কিছুমান চেঞ্জ কৰিব পাৰে সেইটো আপোনালোক আপ টু ডেট হৈ থাকিব আৰু গুগলত চাব বা অন্যান্য চ'ৰ্চৰ পৰা চাব বা তেওঁলোকৰ নিজা অফিচিয়েল ৱেবছাইট থাকে তাৰ পৰা চাব সেইটো আপোনালোকে কৰিব গতিকে মই যিটো জেনেৰেল তেওঁলোকে ইভালুৱেশ্যন কৰে তাৰ বিষয়ে ক'ম আৰু ইয়াৰ লগত জড়িত হয়তো প্ৰশ্ন আহিব পাৰে যে কোনটো ইভালুৱেশ্যন কৰা নহয় বা কৰা হয় স্কলাষ্টিকৰ ক্ষেত্ৰত ভাষা ইংৰাজী অসমীয়া বেংগালী হিন্দী আৰু বড়ো এইটো মিডিয়াম ৱাইজ চাগে হ'ব সেইটো চেক কৰা হয় কিন্তু ইংলিছটো চবতে চাগে চেক কৰা হয় হিন্দীটো চাগে তাৰপিছত নিউমেৰিকেল চেক কৰা হয় মেথমেটিকৰ নলেজ চোৱা হয় নাম্বাৰ তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ চোৱা হয়
মানে এইটো আগত চাইছিলে প্ৰথমবাৰৰ বাবে যেনে ফাৰ্নিচাৰ ব্লেক বৰ্ড আছে নাই ইলেক্ট্ৰিচিটি ছাপ্লাই ফেন লাইট ৰেম ড'ৰ উইণ্ড' ফেঞ্চিং ৱাল বিল্ডিং ক্লাছৰুম তেনেকুৱা চেনিটেশ্যন আছে নাই বয় আৰু গাৰ্লছৰ কাৰণে বেলেগ বেলেগ ক্লিন হয় নাই ড্ৰিংকেবল ৱাটাৰ ফেচিলিটি আছে নাই ৰানিং ৱাটাৰ আছে নাই তেনেকুৱা ICT ইনিচিয়েটিভ ক্লাছৰুম টিচিং এইটো আছে নাই যেনে ইনিচিয়েটিভ ক্লাছৰুম টিচিং বুলি ক'লে প্ৰায় কম্পিউটাৰ লগত জড়িত শিক্ষা মডেল ৱাল পেইণ্টিং বালা লাৰ্ণিং ছাবজেক্ট মেটাৰ জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ এইবোৰ কমিউনিটি পাৰ্টিচিপেশ্যন আৰু কণ্ট্ৰিবিউশ্যন আছে নাই যেনে গাৰ্জেন কণ্ট্ৰিবিউশ্যন স্কুল মেনেজমেণ্ট কমিটি ইনভলভমেণ্ট ছ'চাইটি ইনভলভমেণ্ট এইবোৰ হৈছে নাই PM পোষণ মিড ডে মিল প্ৰভাইডেড টু ষ্টুডেণ্টছ ফ্ৰী অফ কষ্ট ডেইলি ফৰ দ্য কিটচেন এণ্ড কুকিং ষ্টাফ ইনভলভমেণ্ট PM পোষণ মানে মিড ডে মিলটো কৰিছে নাই ফ্ৰী অফ কষ্ট সেইটো চেক কৰে তাতো মাৰ্কছ থাকে ইণ্টাৰনেট ফেচিলিটি ইন দ্য স্কুল আছে নাই সেইটো চাই এটেণ্ডেঞ্চ অসম শিক্ষা সেতুৰ দ্বাৰা টিচাৰ ষ্টুডেণ্টক ভৰোৱা হৈছে নাই টেবলেট ব্যৱহাৰ কৰি ইনস্পেকশ্যন গভৰ্ণমেণ্ট অফিচিয়েলে কৰিছে নেকি এডুকেশ্যন ডিপাৰ্টমেণ্টে প্ৰতি বছৰে কৰিছে যদি তাৰ প্ৰমাণ নাই কৰা যদি প্ৰমাণ সেইবোৰ গোটেইখিনি আপোনালোকে দিব মানে তাত সেইটো সন্নিৱিষ্ট হৈ থাকে গতিকে ইয়াৰ লগত জড়িত কিন্তু প্ৰশ্ন আহিব পাৰে ইমানতেই আজিৰ ভিডিঅ' সামৰণি ঘটিল ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে বিভিন্ন প্ৰকাৰৰ ভিডিঅ' অলৰেডি মই আপলোড কৰিছোঁ আৰু কাৰেণ্ট এফেয়াৰ লগত জড়িত খুব কম ভিডিঅ' আপলোড হৈছে এয়া হ'ব আমাৰ 4 নম্বৰটি কাৰেণ্ট এফেয়াৰ ৰিলেটেড ভিডিঅ' আৰু এই ভিডিঅ'টোত আমি জানিবলৈ চেষ্টা কৰিম যে অসমৰ লগত জড়িত কি গুৰুত্বপূৰ্ণ খবৰ আছে যিবোৰ হয়তো আমাক আমাৰ আহিবলগীয়া পৰীক্ষাত সুধিব পাৰে প্ৰথম ইছ্যুটো হ'ল অসমত থকা বৰদৈবাম বিলমুখ বাৰ্ড চেংচুৱেৰী মানে পক্ষী অভয়াৰণ্য এইটো বৰ্তমান অলপমান নিউজত আছে আৰু অলপ পৰিস্থিতি বিষম কাৰণ ইয়াত বিভিন্ন প্ৰকাৰৰ পক্ষী আছিল কিন্তু এতিয়া নতুন এটি ঘটনা হৈছে নতুন ৰিচাৰ্চ কৰোঁতে এইটো কথা গম পোৱা গৈছে যে 70% বাৰ্ড স্পিচিছ লাহে লাহে মানে হেৰাই গৈছে গতিকে এইটো খুব এটা ভয়াৱহ কথা ভৱিষ্যতৰ বাবে গতিকে বৰদৈবাম বিলমুখ বাৰ্ড চেংচুৱেৰী ইয়াৰ বিষয়ে প্ৰশ্ন দিব পাৰে সেইকাৰণে মই ভাবিলোঁ এইটো অন্তৰ্ভুক্ত কৰাটো ভাল হ'ব গতিকে প্ৰশ্ন কেনেকৈ আহে সেইটো আৰু এক্সামতহে গম পোৱা যাব গতিকে নেক্সট আমাৰ ইছ্যু হ'ল দ্য কামাখ্যা দিব্যলোক পৰিযোজনা কামাখ্যা দিব্যলোক পৰিযোজনা এইটো হৈছে এটা প্ৰজেক্ট মানে টেম্পল কৰিডৰ প্ৰজেক্ট আমাৰ কামাখ্যা টেম্পলত গুৱাহাটীত এষ্টাব্লিছ কৰা হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কিম হয় 498 কৰোৰ প্ৰশ্ন হয়তো দিব পাৰে যে কামাখ্যা টেম্পলত কি কৰিডৰ বনাইছে তাৰ নামটো কি 498 কৰোৰৰ হয় এইটো আৰু এই প্ৰজেক্টটোৱে যাতে শক্তি শ্ৰাইনবোৰক ভালকৈ ৰাইজে চাব পাৰে ভক্তগণে চাব পাৰে তাৰ বাবে এটা সহজ কৰি তুলিব সকলো বস্তু আৰু ইয়াৰ দ্বাৰা বহু সংখ্যক ডিভোটিছ হয়তো আহিব পাৰে বা তেওঁলোকক এট্ৰেক্ট কৰিব আৰু নৰ্থ ইষ্টৰ টুৰিজমক বুষ্ট দিব বুলি আশা কৰা হৈছে ইয়াৰ দ্বাৰা তেওঁলোকে ৰাস্তা ভাল কৰিব ট্ৰান্সপৰ্ট ফেচিলিটি ভাল কৰিব বুলি কৈছে আৰু বিউটিফিকেশ্যন কৰিব ধুনীয়া কৰিব ক্লক ৰুম দিয়া যাব খানা পিনা ৱেইটিং এৰিয়া এডভান্স ছিকিউৰিটি ক্ৰাউড মেনেজমেণ্ট টেকন'লজি ইত্যাদি বস্তু মানে তেওঁলোকে এই স্কিমত বা এই প্ৰজেক্টত আনিছে কামাখ্যা টেম্পলৰ বিষয়েতো আপোনালোকে গম পায় যে এইটো 51টা শক্তি পীঠৰ মাজৰ এটা নীলাচল পাহাৰত আছে গডেছ কামাখ্যাৰ হয় আৰু অফিচিয়েল ৰেকৰ্ডৰ মতে 1565 চনৰ পৰা টেম্পলটো মানুহে ইউজ কৰি আছে আৰু এইটো ৰিবিল্ড কৰিছিল কোচ ৰজা নৰনাৰায়ণ তান্ত্ৰিক টেম্পল বুলিও কয় য'ত ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গান
মানে যিটো সতীৰ আছিল সেইটো পৰিছিল বুলি কয় আৰু বাৰ্ষিক অম্বুবাচী মেলাও হয় সেইটো জানে আপোনালোকে যিটো মেনষ্ট্ৰুৱেশ্যন পিৰিয়ড বুলি কয় আৰু অসংখ্য দেশৰ বিদেশৰ মানুহ ইয়াত আহে নিজৰ শ্ৰদ্ধাভাৱৰ বাবে অম্বুবাচীৰ মেলাৰ যদি কথা কওঁ ইয়াৰ লগত জড়িত প্ৰশ্ন নিশ্চয় আহিব পাৰে এনুৱেল ফেষ্টিভেল হয় প্ৰতি বছৰে হয় আৰু কিহৰ কাৰণে হয় এইটো বাৰ্ষিক মেনষ্ট্ৰুৱেশ্যন কোৰ্ছ অফ দ্য প্ৰিচাইডিং গডেছ কামাখ্যা যাৰ দ্বাৰা এইটো ছিগনিফাই কৰা হয় যে ফাৰ্টিলিটি মানে কাল্ট এটা সৃষ্টি হৈছে এনচিয়েণ্ট অসমত 4 দিনীয়া হয় আৰু 7 ডে অফ দ্য হিন্দু মান্থ অফ আষাধাত হয় আৰু লাখে লাখে মানুহ আহে তো সেইটো কথা নেক্সট হৈছে বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰীয়ে নীলাচল ফ্লাইঅভাৰ তেওঁ সেইটো ইনগ্ৰেশ্যন কৰিলে আৰু এইটো 2.63 কিলোমিটাৰ হয় মালিগাঁও চাৰিআলিয়েদি হৈ কামাখ্যা গেট গুৱাহাটীত পাবগৈ কনষ্ট্ৰাকশ্যন কষ্ট 420.75 কোটি 35 মাহৰ ভিতৰত শ্ৰী গৌতম কনষ্ট্ৰাকশ্যন কো লিমিটেডে আৰু অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেডে এই কামটো কৰিছে হয়তো আমাক প্ৰশ্ন এইটো দিব যে নীলাচল ফ্লাইঅভাৰ সেইটো কিমান লং বুলি হয়তো দিব পাৰে তো গম পালে আপোনালোকে আৰু এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কথালৈ যাওঁ যিটো আমাৰ বাবে গুৰুত্বপূৰ্ণ হ'ব পাৰে সেয়া হৈছে চিলহেট শিলচৰ ফেষ্টিভেল চিলহেট আমি জানো যে আমাৰ অসমৰে পাৰ্ট আছিল ব্ৰিটিছৰ সময়ত কিন্তু পিছত অসমৰ পৰা সেইটো বিভক্ত হৈ ইষ্ট পাকিস্তান এতিয়াৰ বাংলাদেশ তেওঁলোকক দিয়া হয় এতিয়া চিলহেট শিলচৰ ফেষ্টিভেল এইটো অসমৰ আসাম বাৰাক ভেলীত এইটো পতা হয় ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত যাতে কালচাৰেল এটা টাই থাকে আৰু এনেও আমিতো আগত একেটা দেশৰে মানুহ আছিলোঁ গতিকে কালচাৰেল ৰিলেশ্যনশ্বিপটো ফ্লৰিছ কৰিবৰ বাবে এইটো পতা হৈছে গতিকে প্ৰশ্ন দিব পাৰে যে ক'ত পতা হয় কিয় পতা হয় বাইলেটাৰেল ৰিলেশ্যনটো বঢ়াবলৈ পতা হয় দুদিনীয়া হয় ইণ্ডিয়া ফাউণ্ডেশ্যনে এইটো পাতে ইউনিয়ন মিনিষ্ট্ৰী অফ কালচাৰৰ লগত মিলি আৰু বাংলাদেশ ফাউণ্ডেশ্যন অফ ৰিজনেল ষ্টাডিজৰ লগত মিলিজুলি আৰু এইবাৰ এইটো 75 ইণ্ডিপেণ্ডেঞ্চৰ লগত মিলি 50th এনিভাৰ্চাৰী মানে 50তম এনিভাৰ্চাৰী অফ বাংলাদেশৰ লিবাৰেশ্যন ফ্ৰম পাকিস্তান আৰু সেইটো আৰু তেওঁলোকৰ সেইটোক মাৰ্ক কৰিছে এইবাৰ ইয়াত বিভিন্ন ধৰণৰ কিউজিন আৰ্টছ ক্ৰাফ্ট কালচাৰ আৰু লোকেল প্ৰডাক্ট পোৱা যায় সেইটো গম পায় শিলচৰ ইণ্ডিয়াৰ পোৱা যায় বাংলাদেশৰো পোৱা যায় তাৰপিছত নেক্সট আমাৰ ইম্পৰ্টেণ্ট এটা নিউজ বাইখো ফেষ্টিভেল পতা গৈছে আমাৰ অসমতেই আৰু এইটো পাতিছে এই ফেষ্টিভেলটো পাতে ৰাভা জনগোষ্ঠীয় লোকে জানেই আৰু ৰাভা জনগোষ্ঠীৰ বিষয়ে বাইখো ফেষ্টিভেল পাতে তেওঁলোকে কোন জনগোষ্ঠীয় মূলে পাতে বুলি হয়তো প্ৰশ্ন দিব পাৰে তেওঁলোক অকল আমাৰ অসমত আছে তেনে নহয় তেওঁলোক আছে লোৱাৰ আছাম বাৰু সেইটো আমি গম পাওঁৱেই গাৰো হিলত তেওঁলোক আছে আৰু দুৱাৰ অঞ্চলত আছে ৱেষ্ট বেংগলতো তেওঁলোকৰ জনবসতি আছে বাইখো ফেষ্টিভেল বাৰ্ষিক ফেষ্টিভেল হয় হাৰ্ভেষ্ট ছিজনৰ এটি অস্পিচিয়াছ ফেষ্টিভেল বুলি কোৱা হয় আৰু গুড হেল্থ হ'বৰ বাবে ক্ৰপৰ তাৰ বাবে চেলিব্ৰেশ্যন কৰা হয় বহুত পুৰণি এটা পৰম্পৰা তাৰপিছত 2022তো এইটো পাতিছিলে গামেৰীমুৰা গাঁৱত 4 জুনত এইটো পাতিছিলে এই ফেষ্টিভেলটো বিভিন্ন ধৰণৰ তেওঁলোকৰ নিজাববীয়া নিয়ম অনুসৰি তেওঁলোকে ইভিল স্পিৰিট খেদাবলৈ আৰু ভাল যাতে হয় সকলো তাৰ বাবে কাম কৰে খুব ভালকৈ বৰষুণ হওক তেনেকুৱা তেওঁলোকে প্ৰাৰ্থনা কৰে তাৰপিছত নেক্সট আমাৰ বাবে ইম্পৰ্টেণ্ট খবৰ 2022 বাৰু খবৰ গভৰ্ণমেণ্ট অফ অসম চৰকাৰে অসমৰ আটাইতকৈ ডাঙৰ
চিভিলিয়ান এৱাৰ্ড, নাগৰিক সন্মান দিছিল, আছাম বৈভৱ, অসম বৈভৱ, ৰতন টাটাক দিছিল। এইটো প্ৰশ্ন হয়তো দিব পাৰে। 2022 তেওঁ আহিব পৰা নাছিল, পিছত তেওঁ আহিছিল আৰু তেতিয়া তেওঁ খুব ৰোগীয়া অৱস্থাতে আছিল। আৰু তেওঁ যেতিয়া আহিছিল সেইটো সময়ত অসমত প্ৰায় 5টা কেঞ্চাৰ হস্পিটেলত তেওঁ দান দি গৈছে। এইটো জানেই আপোনালোকে। আৰু গতিকে আশা কৰোঁ এই ভিডিঅ'ত আপোনালোকে অকণমান কাৰেণ্ট এফেয়াৰ কথা গম পালে। আৰু কাৰেণ্ট এফেয়াৰ বুলি ক'লে মই ক'ভিডৰ পিছৰ পৰাই ধৰিছোঁ, তাৰ পিছৰ পৰা যি এনেকুৱা ইম্পৰ্টেণ্ট ঘটনা হৈছে সেইবোৰক ভিত্তি কৰি হয়তো প্ৰশ্ন দি দিব পাৰে। বাকী আপোনালোকে আপোনালোকৰ কামটো কৰি যাব। প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী চিলেবাছৰ লগত জড়িত জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ শিতানত সন্নিৱিষ্ট কিছুমান কথা আজি এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ ওলাইছোঁ। জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ তাত অসমৰে হ'ব বুলি কোৱা নাই। তো ইয়াত অকল অসম নহয়, সমগ্ৰ আমাৰ ভাৰত আৰু বিশ্বৰ লগত জড়িত বিভিন্ন ইম্পৰ্টেণ্ট কথা তাত পৰীক্ষাত আমাক সুধিব পাৰে। এই ভিডিঅ'টিত মই অসমৰ লগত জড়িত প্লাছ কিছুমান ইণ্টাৰনেশ্যনেল যিটো অসমৰ লগতে জড়িত কথা ডিছকাছ কৰিম। তো ইয়াক আপোনালোকে কাৰেণ্ট এফেয়াৰ বুলি গ্ৰহণ কৰিলে হ'ব। প্ৰথম নিউজটি হ'ল কাৰেণ্ট এফেয়াৰ্ছৰ বিভৱ কুমাৰ তালুকদাৰক দ্য হেৰী মেছেল এৱাৰ্ড তেওঁক দিয়া হৈছে। হেৰী মেছেল এৱাৰ্ড, এই এৱাৰ্ডটো তেওঁক দিছে তেওঁৰ কনজাৰভেশ্যন লিডাৰশ্বিপৰ কাৰণে। মানে তেওঁ বিভিন্ন সংৰক্ষণৰ লগত জড়িত বিভিন্ন বস্তু কি আমি সেইটো ডিছকাছ কৰিম। এই এৱাৰ্ডটো দিলে তেওঁক স্পেচিয়েল ছাৰ্ভাইভেল কমিশ্যন SSC, যিটো ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰভেশ্যন অফ নেচাৰ IUCNৰ অন্তৰ্গত হয়। 5th IUCN SSC লিডাৰশ্বিপৰ মিটিঙত যিটো আবুধাবিত হৈছিল তাত তেওঁক এই এৱাৰ্ড দিয়া হ'ল। আৰু তেওঁ অসমত তেনেকুৱা বহুতো কনজাৰভেশ্যন অফ স্পিচিছ লগত জড়িত। এতিয়া কি লগত জড়িত আমি ইয়াত জানিবলৈ চেষ্টা কৰিম। তালুকদাৰ ইজ এ কনজাৰভেশ্যন চাইণ্টিষ্ট ফ্ৰম আছাম। তেওঁ কনজাৰভেশ্যন চাইণ্টিষ্ট হয়। তেওঁ কনজাৰভেশ্যন লগত মানে বন সংৰক্ষণে হ'ব 1991 পৰা জড়িত। আৰু তেওঁ 70টাতকৈ অধিক চাইণ্টিফিক পেপাৰ পাব্লিছ কৰিছে। তাৰ বাহিৰে তেওঁ চেয়াৰ অফ এছিয়ান ৰাইনো স্পেচিয়েলিষ্ট গ্ৰুপৰ তেওঁ অংশীদাৰীও আছিল। এছিয়ান ৰাইনো সংৰক্ষণৰ লগত তেওঁ জড়িত, যিটো এতিয়া প্ৰত্যেক দিনে মৰণৰ ফালে গৈ আছে। কাৰণ চোৰাং চিকাৰীৰ উৎপাত আৰু বন ধ্বংসৰ উল্লাসৰ বাবে এই দশাটো হৈছে। তাৰ বাহিৰে তেওঁ আৰু বহুতো এণ্ডেঞ্জাৰ্ড স্পিচিছৰ সংৰক্ষণতো জড়িত। গতিকে ইয়াৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিলোঁ। এতিয়া হয়তো ইয়াৰ লগত জড়িত যদি কিবা প্ৰশ্ন আহে যেন দ্য হেৰী মেছেল এৱাৰ্ড কোনে পালে, তো আপোনালোকে লিখিব, টিক কৰিব বিভৱ কুমাৰ তালুকদাৰ। আৰু এই এৱাৰ্ডটো কোনে দিয়ে? ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰভেশ্যন অফ নেচাৰ IUCN। বহুত ফেমাছ হয়, এইটো বহুত ইম্পৰ্টেণ্ট হয়। আৰু স্পিচিছ ছাৰ্ভাইভেল কমিশ্যন তেওঁলোকৰ যৌথ সহযোগত এইটো দিছে। তাৰপিছত নেক্সট আমাৰ এটি গুৰুত্বপূৰ্ণ কথা, মেমৰিয়েল মেড অফ এছেছ কালেক্টেড ফ্ৰম ৰাইনো হৰ্ণছ ৱেৰ আনভেইলড ৰিচেণ্টলি এট দ্য কাজিৰঙা নেশ্যনেল পাৰ্ক ইন আছাম। অসমত থকা বিশ্ববিখ্যাত কাজিৰঙা নেশ্যনেল পাৰ্কত মেমৰিয়েল এটা সৃষ্টি কৰা হৈছে, য'ত তেওঁলোকে এছৰ পৰা সৃষ্টি কৰা
ৰাইনো হৰ্ণ মানে বনোৱা তাত সেইটো কালেক্ট কৰি তাত থৈছে মানে গতিকে ইয়াৰ বিষয়ে আমি জানিব লাগে ৰাইনো স্কাল্পচাৰ তাত পাব এবড অফ দ্য ইউনিকৰ্ণ বুলি নাম দিছে তেওঁলোকে এটা মেল ৰাইনো আছে এটা ফিমেল ৰাইনো এটা আছে আৰু এটা কাফ আছে মেল ৰাইনোটো 10.5 ফিট লং 6 ফিট টল আৰু ফিমেলটো 11 ফিট লং 5.6 ফিট টল আৰু কাফটো 3.5 ফিট লং আৰু 1.5 ফিট টল ৰাইনৰ যদি কথা কওঁ মানে এইটো হৈছে ৰাইনৰ ষ্টেচু মানে ৰাইনৰ মূৰ্তি সৃষ্টি কৰিছে এছৰ পৰা এছ মানে কিবাই হ'ব যেতিয়া মানে আমি জুই জ্বলোৱাৰ পিছতে যিবোৰ থাকি যায় যে সেইবোৰ ছাই হ'ব ছাইৰ পৰা বনোৱা 2500টা ৰাইনো হৰ্ণ তাত মানে আছে বুলি কৈছে আৰু ৱৰ্ল্ড ৰাইনো ডে কেতিয়া পতা হয় তাৰ বিষয়ে আপোনালোকে জানিব লাগে ৱৰ্ল্ড ৰাইনো ডে পাতে ছেপ্টেম্বৰ 22 তাৰিখে আৰু সেই সময়তে এইটো কৰা হৈছিল Okay, that's all. তাৰ বাহিৰে আমাৰ নেক্সট নিউজটো হ'ল ডিমা হাছাও ডিষ্ট্ৰিক্ট অসমৰ হিল ডিষ্ট্ৰিক্ট পাহাৰীয়া জিলা ডিমা হাছাও ডিষ্ট্ৰিক্ট অফ আছাম তো তাত কি হ'ল বিভিন্ন ধৰণৰ মেগালিথিক ষ্টোন জাৰ পোৱা গৈছে তাত হয়তো প্ৰশ্ন দিব পাৰে যে কোনটো ডিষ্ট্ৰিক্টত মেগালিথিক ষ্টোন জাৰ পোৱা গৈছে আৰু এই ডিস্কভাৰীয়ে এটা বহুতো নতুন কথা আনি দিব হিষ্ট্ৰী প্ৰেমীৰ মাজত আৰু ইয়াৰ পৰা বহুত কথা আমি জানিব পাৰিম আমাৰ অতীতৰ বিষয়ে আৰু আমাৰ নিজৰ প্ৰজন্মৰ বিষয়ে ছেকেণ্ড মিলেনিয়াম BC লগত জড়িত হয় বুলি কৈছে যিটো সাউথ ইষ্ট এছিয়া আৰু নৰ্থ ইষ্ট ৰিজনৰ লগত জড়িত 546টা জাৰ ডিস্কভাৰ কৰা হৈছে আৰু সেই জেগাৰ নামটো হৈছে নুচুবুংলো গোটেই পৃথিৱীত আটাইতকৈ ডাঙৰ বোলে এইটো লাৰ্জেষ্ট তেনেকুৱা ছাইট য'ত এনেকুৱা ষ্টোন জাৰ আছে ইয়াৰ বাহিৰে ইণ্ডোনেছিয়া আৰু লাওছত দুটা এনেকুৱা জেগা আছে য'ত এনেকুৱা জাৰ পোৱা গৈছে মেগালিথিক জাৰ বুজি পালে এই জাৰবোৰ পোনপ্ৰথমবাৰৰ বাবে 1929 চনত জন হেৰি হাটন আৰু জেমছ ফিলিপ মিলছ ব্ৰিটিছ চিভিল ছাৰ্ভেণ্টসকলে স্পট কৰিছিল আৰু ডিমা হাছাওৰ কবাক ডিমা হাছাও দেৰবৰী মলংবা কাৰ্টং বলাচান ডুংলো এনেকুৱা জেগাত মানে আছিলে তাৰপিছত আমাৰ নেক্সট নিউজ ৰাবাৰ বোৰ্ড হেজ ষ্টাৰ্টেড ফিল্ড ট্ৰায়েল অফ ৱৰ্ল্ডছ ফাৰ্ষ্ট জেনেটিকেলি মডিফাইড ৰাবাৰ ইণ্ডাষ্ট্ৰিট অফ আছাম অসমৰ ৰাবাৰ বোৰ্ডে পোনপ্ৰথমবাৰৰ বাবে টেষ্ট কৰিছে পৃথিৱীৰ প্ৰথম জেনেটিকেলি মডিফাইড ৰাবাৰ খেতি গতিকে ইয়াৰ বিষয়ে জানিব লাগে প্ৰশ্ন আহিব পাৰে গতিকে গোটেই মানে পৃথিৱীত ক'তো নাই কৰা অসমে সেইটো কৰিছে জেনেটিকেলি মডিফাইড অ'কে তাৰ বাহিৰে আমি নেক্সট আমাৰ কথালৈ যাওঁ নেক্সটটো হৈছে হিমালয়ান এটা মেমেল স্তনপায়ী এনিমেল সেইটো নিউৱেষ্ট ক্ৰিচাৰ হয় যিটো অসমত দেখা পোৱা গৈছে আৰু তাৰ নামটো হৈছে হিমালয়ান চেৰ' SEROW এইটো মনত থোৱাটো দৰকাৰ যে কোনটো এনিমেল অসমত স্পট কৰা হৈছে বুলি দেখাত অলপ ছাগলীৰ দৰে আৰু অলপ হৰিণাৰ দৰে মানস টাইগাৰ ৰিজাৰ্ভত দেখা পোৱা গৈছে 2020 চনত দেখা পাইছিলে এইটো আৰু এইটো প্ৰায়ে হিল এৰিয়াত থাকে তলত তেওঁলোকে নাথাকে ভেলীত ওপৰত থাকে 2000 পৰা 4000 মিটাৰ ওপৰত থাকে সি লেভেলৰ তাৰপিছত আমাৰ নেক্সট কথাটো হৈছে নেক্সট নিউজ
The first as consignment of red rice was flagged off on March 4, 2021 to the United States. অসমতেই উৎপাদিত ৰঙা চাউল ৰেড ৰাইচ আমেৰিকালৈ ফ্লেগড অফ কৰি পঠাই দিয়া হৈছে, এক্সপৰ্ট কৰা হৈছে এইটো। আৰু এই ৰেড ৰাইচটো অসমত মানে অসমতে পোৱা যায় আৰু এইটো ইউনিক হয় এইটো, সেইকাৰণে ইয়াৰ পৰা এইটো পঠোৱা হৈছে। গতিকে ৰেড ৰাইচৰ বিষয়ে হয়তো প্ৰশ্ন দিব পাৰে, সেইকাৰণে এইটো কৰিলোঁ। আৰু ৰেড ৰাইচটো ব্ৰহ্মপুত্ৰ ভেলীৰ আশে পাশে বহুত সৃষ্টি হয়। ইয়াৰ আৰু কোনো ধৰণৰ কেমিকেল ফাৰ্টিলাইজাৰ দিয়া নহয়, আৰু বাও ধান বুলি কয়। মানে ইয়াৰ বিভিন্ন ধৰণৰ আৰু আছে ৰূপ, গতিকে সেইকেইটা একেলগে বাও ধান বুলি কয়। আৰু অসমৰ খানাৰ ভিতৰত এইটো অন্যতম। আৰু ভাৰতেতো বহুত বেছি ৰাইচ এক্সপৰ্ট কৰে, সেইটোতো আপোনালোকে গম পায়। তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট কথা, মেণ্ডাৰিন ডাক খুব ছ'চিয়েল মিডিয়াত জনপ্ৰিয় হৈছিল। সেইটো কালাৰফুল ডাক হয়, বিভিন্ন ৰঙেৰে ভৰা এটা হাঁহ। সেই হাঁহটো ইষ্টাৰ্ণ এছিয়াত পোৱা যায়, কিন্তু অসমত 118 বছৰ পিছত বোলে দেখা পোৱা গৈছে। গতিকে সেই নামটো কি প্ৰশ্ন আহিব পাৰে, তাক কৈছে মেণ্ডাৰিন ডাক। গতিকে প্ৰশ্ন আহিব পাৰে যে মেণ্ডাৰিন ডাক অসমৰ ক'ত পোৱা গৈছে। মাগুৰী মতাপুং বিল যিটো তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে, ইষ্টাৰ্ণ আছামত, পূব অসমত, তাত এইটো পোৱা গৈছিল। আৰু এইটো আচলতে ইয়াৰ অৰিজিনেল হেবিটেট হৈছে চাইনা বা ছাউদাৰ্ণ জাপান, কিন্তু হয়তো এইটো এক্সিডেণ্টেলি অসমত আহিছে বুলি কৈছে। আৰু খুব কম আহে অসমলৈ, ইমান নাহে। 1902 চনতে দেখা পোৱা গৈছে বুলি কৈছে। গতিকে গুগলত মাৰিলে ওলাই যাব কেনেকুৱা দেখাত। জাপানত বহুত আছে, 5,000 যোৰা আছে। ৰাছিয়া চাইনাত 1,000 আছে বুলি কৈছে। আৰু সিমানে কথা। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টিত কিছু কাৰেণ্ট এফেয়াৰৰ কথা গম পালে, যিবোৰ আমাৰ বাবে জৰুৰী। হয়তো ইয়াৰ লগত জড়িত কিছু কথা আমাক সুধিব পাৰে। ধন্যবাদ। প্ৰিয় দৰ্শক, হাই ছেকেণ্ডেৰী আৰু হাইস্কুল টেটৰ চিলেবাছত সন্নিৱিষ্ট এবাউট আছাম এণ্ড ইটছ পিপল, ইয়াৰ লগত জড়িত কেইটামান MCQs আমি আজি এই ভিডিঅ'টিত ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটো হৈছে, হু ইজ দ্য কাৰেণ্ট গভৰ্ণৰ অফ আছাম? বৰ্তমান অসমৰ গভৰ্ণৰ কোন হয়? ৰাজ্যপাল কোন হয়? জগদীশ মুখী, লক্ষ্মণ প্ৰসাদ আচাৰ্য, বিশ্বজিৎ দৈমাৰী, হিমন্ত বিশ্ব শৰ্মা। তো আমি জানোৱেই, শুদ্ধ উত্তৰ হ'ব লক্ষ্মণ প্ৰসাদ আচাৰ্য। চিফ মিনিষ্টাৰৰ কথাটো নকওঁৱেই, আৰু আমি বেলেগ প্ৰশ্নলৈ যাম। হাউ মেনি মেম্বাৰ্ছ আৰ দেয়াৰ ইন দ্য আছাম লেজিছলেটিভ এছেম্বলি? অসম বিধানসভাৰ কিমানটা মেম্বাৰ আছে? এইটো শুদ্ধ উত্তৰ 120, 126, 130, 140। 126 হ'ব। ৱেৰ ইজ দ্য ছিট অফ গভৰ্ণমেণ্ট ফৰ দ্য আছাম গভৰ্ণমেণ্ট লোকেটেড? অসম গভৰ্ণমেণ্টৰ মেইন অফিচটো ক'ত লোকেটেড? এইটো আমি সকলোৱে জানো, গুৱাহাটীত আছে। হু ইজ দ্য স্পীকাৰ অফ দ্য আছাম লেজিছলেটিভ এছেম্বলি? আছাম লেজিছলেটিভ এছেম্বলিৰ বৰ্তমান স্পীকাৰজনৰ নাম কি? হিমন্ত বিশ্বটো নহয়ে বাৰু, বিশ্বজিৎ দৈমাৰী নে নুমল মমিন নে ডক্টৰ ৰবি কটা? শুদ্ধ উত্তৰ হ'ব বিশ্বজিৎ দৈমাৰী। Which High Court has jurisdiction over Assam? কোনটো হাইকোৰ্টটো অসমত jurisdiction আছে? আছাম হাইকোৰ্ট, গুৱাহাটী হাইকোৰ্ট, গুৱাহাটী সুপ্ৰিম কোৰ্ট নে দিছপুৰ হাইকোৰ্ট? শুদ্ধ উত্তৰ হ'ব গুৱাহাটী হাইকোৰ্ট। হু ইজ দ্য চিফ ছেক্ৰেটাৰী অফ আছাম? অসমৰ বৰ্তমানৰ চিফ ছেক্ৰেটাৰী কোন হয়? ডাইৰেক্ট উত্তৰে ক'ম আৰু ডক্টৰ ৰবি কটা IAS। তাৰপিছত এইটো একেবাৰে চিম্পল, হাউ অফেন ইজ দ্য আছাম লেজিছলেটিভ এছেম্বলি ইলেক্টেড? আছাম লেজিছলেটিভ এছেম্বলিৰ ইলেকশ্যন কেতিয়া হয়? এভৰি 3 years, 4 years, 5 years, 6 years? শুদ্ধ উত্তৰ হ'ব এভৰি 5 years। 2026ত ইলেকশ্যন আহি আছে।
Who is the Deputy Speaker of the Assam Legislative Assembly? অসমৰ বিধানসভাৰ ডেপুটি স্পীকাৰ কোন হয়? বিশ্বজিৎ দৈমাৰী, নুমল মমিন, লক্ষ্মণ প্ৰসাদ আচাৰ্য। শুদ্ধ উত্তৰ হ'ব নুমল মমিন। তেওঁ গাৰো সম্প্ৰদায়ৰ পৰা চাগে বিলং কৰে, কাৰ্বি আংলং। Who currently holds the position of Deputy Chief Minister in Assam? বৰ্তমান অসমৰ ডেপুটি চিফ মিনিষ্টাৰ কোন হয়? এইটো পজিশ্যন ইজ ভেকেণ্ট হ'ব, নাই, কোনো নাই। Who appoints the Governor of Assam? অসমৰ ৰাজ্যপালক কোনে নিযুক্তি দিয়ে? চিফ মিনিষ্টাৰে দিয়ে নেকি? নে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াই দিয়ে, নে প্ৰেছিডেণ্ট অফ ইণ্ডিয়াই দিয়ে, নে চিফ জাষ্টিছে দিয়ে? শুদ্ধ উত্তৰ হ'ব ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰেছিডেণ্ট অফ ইণ্ডিয়াই দিয়ে। নেক্সট, who assists the chief minister of Assam in governance? চৰকাৰ চলাবলৈ CMক অসমৰ কোনে সহায় কৰে? ডেপুটি চিফ মিনিষ্টাৰ, চিফ ছেক্ৰেটাৰী, কাউন্সিল অফ মিনিষ্টাৰ্ছ, লেজিছলেটিভ এছেম্বলি স্পীকাৰ। শুদ্ধ উত্তৰ হ'ব কাউন্সিল অফ মিনিষ্টাৰ্ছ। বুজি পালে? নেক্সট, হোৱাট ইজ দ্য ৰোল অফ দ্য চিফ জাষ্টিছ অফ দ্য গুৱাহাটী হাইকোৰ্ট? গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছৰ তেওঁৰ প্ৰমুখ ভূমিকাটো কি? হেড অফ দ্য এক্সিকিউটিভ ব্ৰাঞ্চ, হেড অফ দ্য লেজিছলেটিভ ব্ৰাঞ্চ, হেড অফ দ্য জুডিচিয়াৰী ব্ৰাঞ্চ ইন আছাম, চিফ এডভাইজাৰ টু দ্য গভৰ্ণৰ। শুদ্ধ উত্তৰ হ'ব আপোনাৰ হেড অফ দ্য জুডিচিয়াৰী ব্ৰাঞ্চ ইন আছাম। হু ইজ দ্য কাৰেণ্ট চিফ জাষ্টিছ অফ দ্য গুৱাহাটী হাইকোৰ্ট? বৰ্তমান অসমৰ গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছ কোন হয়? ডক্টৰ ৰবি কোটা, বিজয় বিষ্ণই, নুমল মমিন, লক্ষ্মণ প্ৰসাদ আচাৰ্য। শুদ্ধ উত্তৰ বিজয় বিষ্ণই। এইটো মনত থ'ব। হোৱাট টাইপ অফ লেজিছলেচাৰ ডাজ আছাম হেভ? আছামৰ মানে আমাৰ অসমৰ লেজিছলেচাৰ ষ্টাইলটো কেনেকুৱা? বাই কেমেৰেল, ট্ৰাই কেমেৰেল, ইউনি কেমেৰেল নে মিক্স? শুদ্ধ উত্তৰ হ'ব ইউনি কেমেৰেল। How is the Assam Legislative Assembly elected? Assam Legislative Assembly কেনেকৈ ইলেকশ্যনৰ দ্বাৰা ইলেক্ট হয়? Through universal adult suffrage, by nomination, through appointment by the governor নে by the central committee? Through universal adult suffrage। শুদ্ধ উত্তৰ হ'ব মানুহে ভোট দি সেই কাৰ্যটো কৰে। Who has the authority to nominate the Council of Ministers in Assam? Council of মিনিষ্টাৰ, কেবিনেট মিনিষ্টাৰ বুলি ক'ব পাৰোঁ আমি সাধাৰণ ভাষাত। এই কাউন্সিল অফ মিনিষ্টাৰক নমিনেট কৰাৰ অধিকাৰ কাৰ আছে? স্পীকাৰ অফ দ্য এছেম্বলি নে ডেপুটি চিফ মিনিষ্টাৰ নে চিফ মিনিষ্টাৰ নে গভৰ্ণৰ? শুদ্ধ উত্তৰ হ'ব চিফ মিনিষ্টাৰ। হোৱাট ইজ দ্য হাইয়েষ্ট লিগেল অথৰিটি ইন দ্য ষ্টেট অফ আছাম? মানে আমাৰ অসমত আটাইতকৈ উচ্চ ন্যায়িক অথৰিটিটো কি হয়? চিফ মিনিষ্টাৰ, গভৰ্ণৰ, গুৱাহাটী হাইকোৰ্ট, আছাম লেজিছলেটিভ এছেম্বলি। শুদ্ধ উত্তৰ হ'ব গুৱাহাটী হাইকোৰ্ট। তাৰপিছত উইচ মিনিষ্টাৰ ইজ এছাইন টু ৰঞ্জিত কুমাৰ দাস? ৰঞ্জিত কুমাৰ দাস তেওঁ এজন কেবিনেট মিনিষ্টাৰ অসমৰ ষ্টেট এছেম্বলিৰ। গতিকে তেওঁক কি দায়িত্ব দিয়া হৈছে? এগ্ৰিকালচাৰ, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, ফুড এণ্ড চিভিল ছাপ্লাইজ, হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ নে এডুকেশ্যন? শুদ্ধ উত্তৰ হ'ব তেওঁ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, ফুড এণ্ড চিভিল ছাপ্লাইজৰ মিনিষ্টাৰ হয়। নেক্সট, হু ইজ ৰেছপনচিবল ফৰ দ্য হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মিনিষ্ট্ৰী ইন আছাম? হেল্থ আৰু ফেমিলি ৱেলফেয়াৰ মিনিষ্ট্ৰী কাক দিয়া হৈছে বা কোন হয়, কোন সেইজন মিনিষ্টাৰ? অজন্তা নেওগ, অতুল বৰা, কেশৱ মহন্ত, পীযুষ হাজৰিকা। শুদ্ধ উত্তৰ হ'ব কেশৱ মহন্ত। তেওঁ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মিনিষ্টাৰ। উইচ কনষ্টিটুৱেঞ্চি ডাজ অজন্তা নেওগ ৰিপ্ৰেজেণ্ট? কোনটো কনষ্টিটুৱেঞ্চিৰ পৰা অজন্তা নেওগ আহিছে বুলি আমি কওঁ চিম্পল ভাষাত? ধৰমপুৰ, ঢেকীয়াজুলি, গোলাঘাট, তিনিচুকীয়া। এইটো গোলাঘাট হ'ব। হু হেণ্ডেলছ দ্য এডুকেশ্যন মিনিষ্টাৰ ইন আছাম? তো অসমৰ শিক্ষা বিভাগটো কোনে চলায়? আমি জানোৱে সকলো, ৰণোজ পেগু। নেক্সট, উইচ মিনিষ্টাৰ ইজ ৰেছপনচিবল ফৰ দ্য ৱেলফেয়াৰ অফ টি ট্ৰাইব? তলৰ কোনজন মিনিষ্টাৰ ৱেলফেয়াৰ অফ টি ট্ৰাইব মানে চাহ জনগোষ্ঠীৰ কল্যাণৰ মন্ত্ৰী হয়?
যোগেন মোহন, সঞ্জয় কিষণ, পীযুষ হাজৰিকা, অতুল বৰা। এয়া হ'ব সঞ্জয় কিষণ। নেক্সট, উইচ মিনিষ্ট্ৰি ইজ এছাইন টু পৰিমল শুক্লবৈদ্য? পৰিমল শুক্লবৈদ্যক কি মিনিষ্ট্ৰিটো দিয়া হৈছে? ফিচাৰিজ এণ্ড এক্সাইজ, টুৰিজম এণ্ড কালচাৰেল এফেয়াৰ্ছ, নে এডুকেশ্যন, নে ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট? শুদ্ধ উত্তৰ, তেওঁক ফিচাৰিজ এণ্ড এক্সাইজৰ দায়িত্বটো দিয়া হৈছে। অশোক সিংহল ইজ ৰেছপঞ্চিবল ফৰ উইচ অফ দ্য ফলোয়িং মিনিষ্টাৰ? অশোক সিংহল তলৰ কোনটো মিনিষ্ট্ৰি চম্ভালে? এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট, গুৱাহাটী ডেভেলপমেণ্ট এণ্ড আৰ্বান ডেভেলপমেণ্ট, ৱাটাৰ ৰিচোৰ্চেছ এণ্ড ইৰিগেশ্যন, ফাইনেন্স। শুদ্ধ উত্তৰ, গুৱাহাটী ডেভেলপমেণ্ট এণ্ড আৰ্বান ডেভেলপমেণ্ট। হু হেণ্ডেলছ দ্য ফাইনেন্স মিনিষ্ট্ৰি? বিত্ত বিভাগটো কোনে চায়? বিমল বৰা, অজন্তা নেওগ, নন্দিতা গাৰলছা, ৰঞ্জিত কুমাৰ দাস। শুদ্ধ উত্তৰ হ'ব অজন্তা নেওগ। নেক্সট, উইচ ডিষ্ট্ৰিক্ট ডাজ অতুল বৰা ৰিপ্ৰেজেণ্ট? অতুল বৰা কোনটো ডিষ্ট্ৰিক্টৰ পৰা হয়? কোকৰাঝাৰ, গোলাঘাট, নগাঁও, কাছাৰ, গোলাঘাট। হু ইজ দ্য মিনিষ্টাৰ ৰেছপঞ্চিবল ফৰ ৱাটাৰ ৰিচোৰ্চ? জল সম্পদ মন্ত্ৰী কোন হয়? অজন্তা নেওগ, পীযুষ হাজৰিকা, উৰ্খাও গোৱাৰা ব্ৰহ্ম, ৰণোজ পেগু। পীযুষ হাজৰিকা হয় জল সম্পদ মিনিষ্টাৰ। হু মেনেজেছ দ্য পাৱাৰ এণ্ড কপাৰেশ্যন মিনিষ্ট্ৰি? কোনে শক্তি আৰু কপাৰেশ্যন মিনিষ্ট্ৰিক চম্ভালে? ৰঞ্জিত কুমাৰ দাস, নন্দিতা গাৰলছা, কেশৱ মহন্ত, বিমল বৰা। নন্দিতা গাৰলছা হ'ব। বিদ্যুৎ বিভাগ বুলি ক'লেও ভুল নহ'ব। উইচ পলিটিকেল পাৰ্টি ডাজ উৰ্খাও গোৱাৰা ব্ৰহ্ম বিলং টু? উৰ্খাও গোৱাৰা ব্ৰহ্ম কোনটো পলিটিকেল পাৰ্টিৰ লগত জড়িত? ডাইৰেক্ট উত্তৰলৈ যাওঁ, UPPL। নেক্সট, হু ইজ দ্য মিনিষ্টাৰ ফৰ ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ এণ্ড কালচাৰেল এফেয়াৰ? তলৰ কোনজন মিনিষ্টাৰ ইণ্ডাষ্ট্ৰি আৰু কমাৰ্চ এণ্ড কালচাৰেল এফেয়াৰ লগত জড়িত? পৰিমল শুক্লবৈদ্য, বিমল বৰা, যোগেন মোহন, সঞ্জয় কিষণ। এয়া হ'ব বিমল বৰা। উইচ পৰ্টফলিঅ' ইনক্লুডছ দ্য ৱেলফেয়াৰ অফ বড়োলেণ্ড? বড়োলেণ্ড কল্যাণ মিনিষ্ট্ৰিটো ক'ত জড়িত হৈ আছে? এডুকেশ্যনত, হেণ্ডলুম এণ্ড টেক্সটাইলত, ট্ৰান্সপৰ্ট নে ৱাটাৰ ৰিচোৰ্চেছ? হেণ্ডলুম এণ্ড টেক্সটাইলছ হ'ব শুদ্ধ উত্তৰ। হু ইজ ৰেছপঞ্চিবল ফৰ দ্য এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট মিনিষ্ট্ৰি ইন আছাম? এনভাইৰনমেণ্ট আৰু ফৰেষ্ট মিনিষ্ট্ৰি কোনে চম্ভালে বা মিনিষ্টাৰ কোন হয়? কেশৱ মহন্ত, ৰঞ্জিত কুমাৰ দাস, চন্দ্ৰমোহন পাটোৱাৰী নে কোন? চন্দ্ৰমোহন পাটোৱাৰী হ'ব। নেক্সট, উইচ কনষ্টিটুৱেঞ্চি ইজ ৰিপ্ৰেজেণ্টেড বাই সঞ্জয় কিষণ? এইটো এটা চিম্পল কুৱেশ্যন। কোনে তেওঁ ক'ৰ হয়? শুদ্ধ উত্তৰ হ'ব তিনিচুকীয়া। হু হোল্ডছ দ্য পৰ্টফলিঅ' ফৰ ইনফৰমেশ্যন টেকন'লজি ইন আছাম? ইনফৰমেশ্যন টেকন'লজিৰ পৰ্টফলিঅ'টো কোনজন মন্ত্ৰীয়ে আগবঢ়ায় বা তেওঁ সেইটো তেওঁ কণ্ট্ৰল কৰে? কেশৱ মহন্ত হ'ব। উইচ মিনিষ্টাৰ ইজ ৰেছপঞ্চিবল ফৰ দ্য এক্ট ইষ্ট পলিচি এফেয়াৰ? এক্ট ইষ্ট পলিচি এফেয়াৰ লগত কোনজন মিনিষ্টাৰ জড়িত? উৰ্খাও গোৱাৰা ব্ৰহ্ম, চন্দ্ৰমোহন পাটোৱাৰী, অশোক সিংহল, বিমল বৰা। চন্দ্ৰমোহন পাটোৱাৰী শুদ্ধ উত্তৰ হ'ব। হু হেণ্ডেলছ দ্য ৱেলফেয়াৰ অফ মাইনৰিটি? মাইনৰিটি ডেভেলপমেণ্ট লগত কোনজন মন্ত্ৰী জড়িত? শুদ্ধ উত্তৰ, চন্দ্ৰমোহন পাটোৱাৰী। উইচ মিনিষ্টাৰ মেনেজেছ দ্য লেবাৰ এণ্ড এমপ্লয়মেণ্ট পৰ্টফলিঅ'? শ্ৰম আৰু চাকৰি বুলি ক'ব পাৰি। এমপ্লয়মেণ্ট পৰ্টফলিঅ'ৰ লগত কোনজন মিনিষ্টাৰ জড়িত? শুদ্ধ উত্তৰ, সঞ্জয় কিষণ। হু ইজ দ্য মিনিষ্টাৰ ফৰ ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট? ৰেভিনিউ আৰু ডিজাষ্টাৰ মেনেজমেণ্ট লগত কোনজন মিনিষ্টাৰ জড়িত? শুদ্ধ উত্তৰ, যোগেন মোহন। তাৰপিছত হু অভাৰচিজ দ্য ৱেলফেয়াৰ অফ প্লেইন ট্ৰাইব এণ্ড বেকৱাৰ্ড ক্লাছেছ? নন BTC প্লেইন ট্ৰাইব এণ্ড বেকৱাৰ্ড ক্লাছেছ কোনজন মন্ত্ৰীয়ে চায়? ৰণোজ পেগু। উইচ পৰ্টফলিঅ' ইনক্লুডছ পাব্লিক এণ্টাৰপ্ৰাইজ? পাব্লিক এণ্টাৰপ্ৰাইজ কোনটো পৰ্টফলিঅ'ৰ লগত জড়িত? কোনটো মিনিষ্ট্ৰি? শুদ্ধ উত্তৰ হ'ব ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ। হু মেনেজেছ দ্য ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট মিনিষ্টাৰ? ছ'চিয়েল জাষ্টিছ আৰু এম্পাৱাৰমেণ্ট মিনিষ্ট্ৰি কোনজন মিনিষ্টাৰৰ লগত জড়িত? পীযুষ হাজৰিকা। উইচ কনষ্টিটুৱেঞ্চি ইজ ৰিপ্ৰেজেণ্টেড বাই বিমল বৰা? চিম্পল প্ৰশ্ন, টিংখং ডিব্ৰুগড়। হু ইজ ৰেছপঞ্চিবল ফৰ দ্য টুৰিজম পৰ্টফলিঅ' ইন
আছাম টুৰিজম পৰ্টফলিঅ'ৰ লগত কোনজন মিনিষ্টাৰ জড়িত বিমল বৰা এইটো একেবাৰে চিম্পল হু ৱাজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম আফটাৰ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেঞ্চ স্বাধীনোত্তৰ কালৰ প্ৰথমজন CM কোন আছিল গোপীনাথ বৰদলৈ উইচ চিফ মিনিষ্টাৰ ছাৰ্ভ আছাম ফৰ দ্য লংগেষ্ট কণ্টিনিউৱাছ পিৰিয়ড কোনজন মুখ্যমন্ত্ৰীয়ে আটাইতকৈ দীঘল বাৰৰ বাবে চিফ মিনিষ্টাৰ হৈ আছিল প্ৰফুল্ল কুমাৰ মহন্ত হিতেশ্বৰ শইকীয়া তৰুণ গগৈ কলাপ বৰবৰা শুদ্ধ উত্তৰ হ'ব তৰুণ গগৈ তেওঁ একেৰাহে 15 বছৰ ৰাজত্ব কৰিছিল হু ৱাজ দ্য অনলি ফিমেল চিফ মিনিষ্টাৰ অফ আছাম অসমৰ একমাত্ৰ মহিলা মুখ্যমন্ত্ৰী কোন আছিল অনৱাৰা তেমুৰ বিমলা প্ৰসাদ চলিহা নন্দিতা দাস অজন্তা নেওগ শুদ্ধ উত্তৰ হ'ব অনৱাৰা তাইমুৰ ডিউৰিং উইচ ইয়েৰ ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্টছ ৰুল ইম্প'জ ইন আছাম কোনটো বছৰত অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন আহিছিল 1972, 1973, 1979, 1980, 1985, 1986, 1981, 1982 শুদ্ধ উত্তৰ হ'ব 1979 to 1980 তাৰপিছত উইচ পলিটিকেল পাৰ্টি ডিড প্ৰফুল্ল কুমাৰ মহন্ত বিলং এইটো আমি জানোৱেই তেওঁ অসম গণ পৰিষদ who was the chief minister of Assam during the Assam agitation period of early 1980s অসম আন্দোলনৰ সময়ছোৱাত 1980ৰ আৰম্ভণিত কোনজন চিফ মিনিষ্টাৰ আছিল হিতেশ্বৰ শইকীয়া প্ৰফুল্ল কুমাৰ মহন্ত বিষ্ণুৰাম মেধি বিমলা প্ৰসাদ চলিহা শুদ্ধ উত্তৰ হ'ব প্ৰফুল্ল কুমাৰ মহন্ত আফটাৰ দ্য আছাম এজিটেশ্যন হি বিকেম চিফ মিনিষ্টাৰ ইন 1985 1985 চনৰ পিছত তেওঁ মানে প্ৰশ্নটো এনেকুৱা আছিল মই চাগে অলপ খেলিমেলিকৈ ক'লোঁ অসম আন্দোলন হোৱাৰ সময়তে 1980 চন মানে সেই সময়ছোৱাত কোন চিফ মিনিষ্টাৰ হৈছিল তো এয়া প্ৰফুল্ল কুমাৰ মহন্ত হ'ব হাউ মেনি টাৰ্মছ ডিড বিমলা প্ৰসাদ চলিহা ছাৰ্ভ এজ চিফ মিনিষ্টাৰ অফ আছাম বিমলা প্ৰসাদ চলিহাই কিমানবাৰ চিফ মিনিষ্টাৰ হৈছিল 1 2 3 4 শুদ্ধ উত্তৰ হ'ব 3 বাৰ who became chief minister of Assam after Hiteshwar Shoikia's death in 1996 1996ত হিতেশ্বৰ শইকীয়াৰ মৃত্যু হয় তাৰ পিছত অসমৰ মুখ্যমন্ত্ৰী কোন হয় তৰুণ গগৈ প্ৰফুল্ল কুমাৰ মহন্ত ভূমিধৰ বৰ্মন অনৱাৰা তাইমুৰ শুদ্ধ উত্তৰ হ'ব ভূমিধৰ বৰ্মন ওকে তাৰ পিছত Which Assam chief minister was in office when the Assam Accord was signed in 1985? কোনজন চিফ মিনিষ্টাৰ অসমতে তেতিয়া ৰাজত্ব কৰি আছিল আৰু তেওঁ ৰাজ চলাই আছিল যেতিয়া অসম চুক্তি হৈছিল শৰৎ সিংহ নে হিতেশ্বৰ শইকীয়া প্ৰফুল্ল কুমাৰ মহন্ত নে অনৱাৰা তাইমুৰ প্ৰফুল্ল কুমাৰ মহন্ত হ'ব হিতেশ্বৰ শইকীয়া কিমানবাৰ চিফ মিনিষ্টাৰ হ'ল শুদ্ধ উত্তৰ দুবাৰ কোনজন চিফ মিনিষ্টাৰ সময়ছোৱাত প্ৰেচিডেণ্ট ৰুলে দিগদাৰ লগায় মানে ইণ্টাৰাপশ্যন কৰে হিতেশ্বৰ শইকীয়া গলাপ বৰবৰা শৰৎ চন্দ্ৰ সিনহা কেশৱ চন্দ্ৰ গগৈ হ'ব Which chief minister served as the leader of the Assam government for the longest continuous term in the post-independence period before the 2000s? তো শুদ্ধ উত্তৰ হ'ব বিমলা প্ৰসাদ চলিহা তেওঁ বহুত দীঘলীয়া সময়ছোৱালৈকে চিফ মিনিষ্টাৰ হৈ আছিল 2000 চনৰ আগৰলৈকে তাৰপিছত নেক্সট যাওঁ who was the chief minister of Assam for only 65 days in early 1982 before the imposition of president's rule. কোনজন চিফ মিনিষ্টাৰ মাত্ৰ 65 দিনৰ বাবে 1982 চনত অসমৰ চিফ মিনিষ্টাৰ হ'ল খুব কম দিন 65 মানে দুমাহ ভূমিধৰ বৰ্মন হিতেশ্বৰ শইকীয়া কেশৱ চন্দ্ৰ গগৈ অনৱাৰা তাইমুৰ কেশৱ চন্দ্ৰ গগৈ শুদ্ধ উত্তৰ হ'ব in which year did British forces occupy Assam কিমান চনত ব্ৰিটিছে অসমক
মানে অকুপাই কৰিছিল 1814 1824 1834 1844 শুদ্ধ উত্তৰ হ'ব 1824 Who was among the early British officials involved in the occupation of Assam in 1824 1824 চনত যেতিয়া ব্ৰিটিছে অসম মানে দখল কৰিছে আৰু প্ৰায় তেতিয়া ব্ৰিটিছ অফিচিয়েল কোন আছিল উইলিয়াম বেণ্টিংক আৰ্থৰ ৰিচাৰ্ডছ লৰ্ড কাৰ্জন চাৰ্লছ মেটকেলফ শুদ্ধ উত্তৰ হ'ব আৰ্থৰ ৰিচাৰ্ডছ which war led to the British occupation of Assam কি যুদ্ধ হোৱাৰ পিছত অসম কমপ্লিটলি ব্ৰিটিছৰ ৰুলত গুচি যায় এংলো মাৰাঠা ৱাৰ এংলো মাইচুৰ ৱাৰ ফাৰ্ষ্ট এংলো বাৰ্মিছ ৱাৰ ছেকেণ্ড এংলো শিখ ৱাৰ শুদ্ধ উত্তৰ ফাৰ্ষ্ট এংলো বাৰ্মিছ ৱাৰ প্ৰথম ব্ৰিটিছ বাৰ্মা যুঁজ হৈছিল তাৰপিছত আৰু দুবাৰ হ'ল তাৰপিছত আৰু ব্ৰিটিছে গোটেইকেইটাক লৈ ল'লে মই গোটেই বাৰ্মা গোটেই আৰু ব্ৰিটিছৰ কথানো কি ক'ম Before British occupation, Assam was a politically independent kingdom, not integrated into which of the following? ব্ৰিটিছৰ আগমনৰ আগমুহূৰ্তলৈকে অসম এক স্বাধীন চেতিয়া ৰাজ্য সাম্ৰাজ্য বুলি ক'ব পাৰোঁ অলপকৈ আছিল গতিকে সেইটো ক'ত আছিল ইণ্ডিয়া আৰু বাৰ্মা এই দুটাতে আছিল The British occupation of Assam eventually led to its formal incorporation into which of the following? যেতিয়া ব্ৰিটিছে অসমক লৈ ল'লে তাৰপিছত তেওঁলোকে অসমক ক'ত যোগ কৰি দিলে শুদ্ধ উত্তৰ ব্ৰিটিছ ইণ্ডিয়াত নেক্সট এইটো আমি ডিছকাছ কৰিলোঁ নেক্সট আমি কৰিম Who was the inaugural governor of Assam in independent India? স্বাধীন ভাৰতৰ প্ৰথম ৰাজ্যপাল কোন আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্য আৰ্থৰ ৰিচাৰ্ড মুহম্মদ চালে আকবৰ হেদ্ৰি নিকোলাছ বিটছন বেল মুহম্মদ চালে আকবৰ হেদ্ৰি হ'ব What type of powers does the governor of Assam hold regarding administration, appointment and removal? অসমৰ ৰাজ্যপালে কেনেকুৱা ধৰণৰ পাৱাৰ এনজয় কৰে এডমিনিষ্ট্ৰেশ্যনত এপইণ্টমেণ্টত আৰু ৰিমুভেলত শুদ্ধ উত্তৰ লেজিছলেটিভ পাৱাৰ্ছ নে জুডিচিয়েল পাৱাৰ্ছ নে এক্সিকিউটিভ পাৱাৰ্ছ নে ফাইনেন্সিয়েল পাৱাৰ্ছ এক্সিকিউটিভ পাৱাৰ হ'ব Which legislative powers are associated with the governor of Assam? অসমৰ গভৰ্ণৰ লগত তলৰ কোনটো লেজিছলেটিভ পাৱাৰ জড়িত powers related to judicial appointment powers related to law making in the state legislature powers related to local governance powers related to international treaties শুদ্ধ উত্তৰ হ'ব powers related to law making in the state What is meant by the discretionary powers of the governor discretionary power of the governor মানে কি powers that must be exercised according to the law powers that can be executed according to the governor's judgment powers that are only ceremonial powers that are shared with the chief minister শুদ্ধ উত্তৰ powers that can be executed according to the government judgment গভৰ্ণমেণ্টৰ নিজৰ সমীক্ষা মানে কৰি তেওঁ যিটো বিচাৰে আৰু সেইটো কৰিব পাৰে তাকে কৈছে Which body does the governor of Assam have legislative powers over? তলৰ কোনটো বডিত অসমৰ ৰাজ্যপালে legislative powers মানে ৰাখে Assam Legislative Council বিধান সভা আৰু বিধান পৰিষদ পঞ্চায়ত ৰাজ ইনষ্টিটিউচনছ মিউনিচিপেলিটিজ শুদ্ধ উত্তৰ বিধান সভা বা বিধান পৰিষদ In which context does the governor exercise discretionary power? কোনটো প্ৰসংগত গভৰ্ণৰে এক্সাৰচাইজ কৰিব পাৰে ডিছক্ৰিশ্যনাৰী পাৱাৰ্ছ শুদ্ধ উত্তৰ ডিউৰিং টাইমছ অফ পলিটিকেল ইনষ্টেবিলিটি যেতিয়া ৰাজনৈতিকভাৱে কোনো এক ৰাজ্য বেয়া হৈ পৰে বা মানে আনকণ্ট্ৰল হৈ পৰে ইনষ্টেবিলিটি আহি যায় What treaty ceded portions of Assam from Burma to Britain on 24 February 1826 কি চুক্তি হোৱাৰ ফলত অসমৰ বহুকেইটা পাৰ্ট বাৰ্মাৰ পৰা গুচি গৈ ব্ৰিটেনৰ হাতত পৰে 24 ফেব্ৰুৱাৰী 1826ত আমি সকলোৱে জানো ইয়াণ্ডাবু সন্ধি
Who was the first British political agent in Assam after the Treaty of Yandabu? Yandabu চুক্তি হোৱাৰ পিছত প্ৰথম ব্ৰিটিছ পলিটিকেল এজেণ্ট কোন আছিল? থমাছ কেম্বেল ৰবাৰ্টছন, ডেভিড স্কট, ফ্ৰেন্সিছ জেংকিন্স, হেনৰি হপকিনছন। শুদ্ধ উত্তৰ ডেভিড স্কট। In what year was Western Assam incorporated into the province of Bengal? কিমান চনত ৱেষ্টাৰ্ণ অসমক বেংগালৰ লগত যোগ কৰা হ'ল? 1826, 1828, 1831, 1833, 1828 শুদ্ধ উত্তৰ হ'ব। Who served as the Commissioner of Assam from 1831 to 1834? 1831 পৰা 34 লৈকে অসমৰ কমিশ্যনাৰ কোন আছিল? ডেভিড স্কট, ফ্ৰেন্সিছ জেনকিন্স, থমাছ কেম্বেল ৰবাৰ্টছন, হেনৰি হপকিনছন। শুদ্ধ উত্তৰ থমাছ কেম্বেল ৰবাৰ্টছন। Which commissioner served the longest term from 1834 to 1861? আটাইতকৈ দীঘলীয়া কমিশ্যনাৰ কোন আছিল ব্ৰিটিছৰ? ডাইৰেক্ট শুদ্ধ উত্তৰলৈ যাওঁ। ফ্ৰেন্সিছ জেনকিন্স, বহুত বছৰ 34 পৰা 61, nearly 30 years. What was the status of Commissioner of Assam after 1833? 1833 পিছত কমিশ্যনাৰ অফ আছামৰ যিটো স্থিতি সেইটো কি হ'ল? ইণ্ডিপেণ্ডেণ্ট হৈ গ'ল, ছাবৰ্ডিনেট টু দ্য গভৰ্ণৰ অফ বেংগাল, নে ডাইৰেক্টলি ৰিপৰ্টিং টু দ্য ব্ৰিটিছ ক্ৰাউন, নে এ মেম্বাৰ অফ দ্য ইণ্ডিয়ান কাউন্সিল? শুদ্ধ উত্তৰ ছাবৰ্ডিনেট হৈ গ'ল তেওঁ গভৰ্ণৰ অফ বেংগাল। Which commissioner served in Assam during the period of 1861 to 1874? 61 পৰা 74 লৈকে কোনজন কমিশ্যনাৰ আছিল অসমত? ডাইৰেক্ট উত্তৰ যাওঁ, হেনৰি হপকিনছন। In what year Assam separated from the Bengal presidency and upgraded to a chief commissioner's province? কিমান চনত অসম বেংগাল প্ৰেচিডেঞ্চিৰ পৰা টুকুৰা হৈ চিফ কমিশ্যনাৰৰ প্ৰভিন্সত যোগ হৈ গ'ল? শুদ্ধ উত্তৰ হ'ব 1874। Who was the first chief minister of Assam after its status was upgraded? ষ্টেটাছ আপগ্ৰেড কৰাৰ পিছত 1874ত প্ৰথম চিফ মিনিষ্টাৰ কোন হয়? শুদ্ধ উত্তৰ হ'ব ৰিচাৰ্ড হাৰ্টে কেটিনজে। নেক্সট, which chief commissioner served from 1881 to 1885? কোনজন চিফ কমিশ্যনাৰ 81 পৰা 85 লৈকে থাকিছিল? ছাৰ চাৰ্লছ এলফ্ৰেড ইলিয়ট। কোনজন চিফ কমিশ্যনাৰ হু চাৰ্ভ এজ চিফ কমিশ্যনাৰ অফ আছাম ডিউৰিং টু ছেপাৰেট টাৰ্ম, বেলেগ বেলেগ টাৰ্মত তেওঁ আছিল? শুদ্ধ উত্তৰ উইলিয়াম এৰিকছন ৱাৰ্ড। What was the term of Sir Henry John Stateman Cotton as Chief Commissioner of Assam? Sir Henry John Stateman Cotton তেওঁৰ মানে টাৰ্মটো কি আছিল যেতিয়া তেওঁ চিফ কমিশ্যনাৰ আছিল অসমৰ? শুদ্ধ উত্তৰ 1896 পৰা 1902 লৈকে আছিল। Who was the Chief Commissioner of Assam immediately before Sir Joseph Baumfield Fuller? কোন আছিল? শুদ্ধ উত্তৰ হ'ব Sir Henry John Stateman Cotton. Which Chief Commissioner served the shortest term in the list provide? মানে কোনজন চিফ কমিশ্যনাৰ আটাইতকৈ কম সময়ৰ কাৰণে আছিল অসমত? জেমছ ৱেষ্টলেণ্ড। In what year was Bengal partitioned leading to the formation of East Bengal and Assam? কিমান চনত বেংগালক ভাগ কৰা হ'ল আৰু ইষ্ট বেংগাল আৰু অসম টুকুৰা হৈ গ'ল? 1905 চনত। মোৰ হিচাপত বং ভং আন্দোলন বুলি এটা আন্দোলন চলিছিল। Who was the first Lieutenant Governor of East Bengal and Assam after its formation in 1905? কেতিয়া মানে 1905 চনত যেতিয়া ভংগ হৈ গ'ল, ইষ্ট বেংগাল আৰু অসমৰ লেফটেনেণ্ট গভৰ্ণৰ কোন আছিলে ফাৰ্ষ্ট? শুদ্ধ উত্তৰ হ'ব ছাৰ জোচেফ বামফাইল্ড ফুলাৰ। কোনজন লেফটেনেণ্ট গভৰ্ণৰ 1906 পৰা 11 লৈকে আছিল? শুদ্ধ উত্তৰ লেণ্ডছলট হেয়াৰ। Who was the Lieutenant Governor of East Bengal and Assam from 1911 to 1912? 11-12 চনত কোন আছিল? শুদ্ধ উত্তৰ হ'ব চাৰ্লছ ষ্টুৱাৰ্ট বেলে। What administrative title was held by the leaders of East Bengal and Assam between 1905 and 1912? ইষ্ট বেংগাল আৰু অসমক বিভক্ত কৰিছিল যদিও এজনে সেইটো ৰুল কৰিছিল, সেই লিডাৰজন 1905 আৰু 12 চনত কি নামেৰে জনা গৈছিল? লেফটেনেণ্ট গভৰ্ণৰ।
Which event marked the beginning of British governance in East Bengal and Assam under a lieutenant governor? Lieutenant governor under a British government or মানে তেওঁ মানে কেতিয়া এইটো চলিছিল শুদ্ধ উত্তৰ পাৰ্টিশ্যন অফ বেংগালৰ পৰাই কোনজন লেফটেনেণ্ট গভৰ্ণৰ 1905 পৰা 12 লৈকে দীঘলীয়া সময়ছোৱা আছিল অসমত লেণ্ডছলট হেয়াৰ In what year was East Bengal reincorporated into the Bengal presidency? কেতিয়া পুনৰ ইষ্ট বেংগাল পুনৰ বেংগালত যোগ কৰা হয় শুদ্ধ উত্তৰ 1912 কোনজন চিফ কমিশনাৰ 1912 আৰু 18 লৈকে আছিল শুদ্ধ উত্তৰ ছাৰ আৰ্কডেল আৰ্ল কোনজন চিফ মিনিষ্টাৰ অসমত 3 জানুৱাৰী 1921 চনলৈকে আছিল ছাৰ নিকোলাছ ডট পিটছন বেল 1912 চনত কি প্ৰশাসনিক চেঞ্জ আহিছিল অসমত ৰিইনকৰ্পোৰেশ্যন হৈছিল ইষ্ট বেংগাল ইনটু বেংগাল প্ৰেচিডেন্সি 1912 পৰা 21 চনলৈকে হেড অফ দ্য এডমিনিষ্ট্ৰেশ্যনত মানে এডমিনিষ্ট্ৰেণ্ট অসমৰ হেডৰ কি টাইটেল আছিল চিফ কমিশনাৰ আছিল ঠিক আছে তাৰপিছত হাউ মেনি ইয়াৰ্ছ ডিড ছাৰ আৰ্চডেল আৰ্ল ছাৰ্ভ এজ চিফ কমিশনাৰ অফ আছাম শুদ্ধ উত্তৰ 6 years Which position was held by Sir Nicholas Dot Bitson Bell before he became Chief Commissioner of Assam? So, তেওঁ Chief Commissioner of Assam হোৱাৰ আগত কি আছিল? তেওঁ আছিল Deputy Commissioner. In what year was the Chief Commissionership of Assam upgraded to Governor's position? Chief Commissioner মানে অসমৰ হেতু কেতিয়া গভৰ্ণৰলৈ ৰূপান্তৰিত হয় 1921 চনত ফাৰ্ষ্ট গভৰ্ণৰ কোন আছিল অসমৰ 1921 চনৰ পিছৰ পৰা ছাৰ নিকোলাছ ডট বিটছন বেল লংগেষ্ট টাৰ্ম লৈকে 1947 লৈকে কোন আছিল 1921 ৰ পৰা শুদ্ধ উত্তৰ ছাৰ ৰবাৰ্ট নিয়েল ৰেইড 1921 ৰ পৰা 1947 লৈকে তেওঁ আছিল 24 ফেব্ৰুৱাৰী 1938 ৰ পৰা 39 লৈকে কোনজন গভৰ্ণৰ আছিল অসমত হেনৰি জোচেফ টেনেম কোনজন গভৰ্ণৰ আছিল ছাৰ মোহাম্মদ সালেহ আকবৰ হাইদ্ৰিৰ আগৰলৈকে ছাৰ এণ্ড্ৰিউ গৰ্লি ক্লো কোনজন গভৰ্ণৰ আছিল অসমত 10 অক্টোবৰ 1922 ৰ পৰা 28 জুন 1927 শুদ্ধ উত্তৰ ছাৰ জন হেনৰি কেৰ কিমান চনত ছাৰ মাইকেল কিন গভৰ্ণৰ আছাম হৈছিল 1932 এক্টিং গভৰ্ণৰ 1946ত 4 এপ্ৰিলত কোন আছিল ফ্ৰেডৰিক চেলমাৰ্ছ বৰ্ণ কেতিয়া গভৰ্ণৰ টাৰ্মটো মানে কাৰ টাৰ্ম শেষ হৈছিল 15 আগষ্ট 1947ত কোনজন গভৰ্ণৰ ছাৰ মোহাম্মদ সালেহ আকবৰ হেদ্ৰি What was the term length of Sir William Sinclair Maris as Governor of Assam? গতিকে তেওঁৰ কিমান দীঘলীয়া আছিল সময় 2 বছৰীয়া আৰু 6 মহীয়া তাৰপিছত Who was allowed to rule as a king of Upper Assam in 1833? কোনজন ৰজাক 1833 লৈকে মানে 1833ত আপাৰ অসমৰ মানে উজনি অসমৰ ৰজা হিচাপে থাকিব দিয়া হৈছিল পুৰন্দৰ সিংহ What significant administrative change occurred on 6 February 1874? 6 February 1874 কি চেঞ্জ হ'ল Assam was severed from Bengal to form the Assam Chief Commissionership. এটো শুদ্ধ উত্তৰ কোনটো সিটি capital of non-regulation province of Assam 1874ত চুজ কৰা হ'ল শিলং হ'ব শুদ্ধ উত্তৰ What was the outcome of the sustained mass protest campaign against the partition of Bengal in 1911? শুদ্ধ উত্তৰ Reunion of Bengal and separation of new administrative unit. Which act provided provincial autonomy to Assam and enlarged the elected provincial legislature to 108 member? কোনটো এক্টে অসমৰ provincial legislature to 108টা মেম্বাৰ লৈকে গুচি গৈছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 গতিকে ইয়াতে আমি সামৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংলিছ
চিলেবাছৰ লগত জড়িত কিছুমান প্ৰশ্ন আমি আজি এই ভিডিঅ'টিৰ দ্বাৰা সলভ কৰিবলৈ চেষ্টা কৰিম। এই ভিডিঅ'টিত মই ফ'কাছ কৰিছোঁ ক্ল'জ টেষ্টৰ ওপৰত, CLOZ ক্ল'জ টেষ্ট। ক্ল'জ টেষ্টৰ লগত জড়িত বহুতখিনি প্ৰশ্ন আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত দেখা পাইছোঁ। গতিকে সেই কুৱেশ্যন পেপাৰৰ আধাৰতেই মই কিছুমান প্ৰশ্ন প্ৰস্তুত কৰি এই ভিডিঅ'টিত সলভ কৰিবলৈ চেষ্টা কৰিম। গতিকে প্ৰথম প্ৰশ্নটো হ'ল, দ্য ৰিচাৰ্চ ফাইণ্ডিংছ ৱেৰ ডেছ বাই দ্য কমিটি বিফ'ৰ পাব্লিকেশ্যন। দ্য ৰিচাৰ্চ ফাইণ্ডিংছ ৱেৰ ডেছ বাই দ্য কমিটি বিফ'ৰ পাব্লিকেশ্যন। কোনটো শুদ্ধকৈ ইয়াত খাপ খাব? ৰেটিফাইড, ৰিজেক্টেড, ৰিফিউটেড, ৰিনাউন্স। দ্য ৰিচাৰ্চ ফাইণ্ডিংছ ৱেৰ ৰেটিফাইড হ'বনে, ৰিজেক্টেড হ'বনে, ৰেফিউটেড হ'বনে, ৰিনাউন্স হ'ব বাই দ্য কমিটি বিফ'ৰ পাব্লিকেশ্যন। শুদ্ধ উত্তৰটো হ'ব আমাৰ ইয়াত ৰেটিফাইড। ৰেটিফাইড মানে হৈছে এপ্ৰুভ কৰা, সন্মতি জনোৱা, যে ৰিচাৰ্চ ফাইণ্ডিংটো সন্মতি জনালে দ্য কমিটিয়ে পাব্লিকেশ্যনৰ আগত। এনেকুৱাকৈ যদি আমি প্ৰশ্নৰ উত্তৰবোৰ ভৰাওঁ তাক ক'ব ক্ল'জ টেষ্ট। খালী ঠাই পূৰণ কৰাৰ লগতে জড়িত হয়, খালী এক ক্ল'জ টেষ্ট বুলি কোৱা যায়। ডিছপাইট দ্য প্ৰফেচাৰ্ছ ডেছ আৰ্গুমেণ্টছ দ্য ষ্টুডেণ্ট ৰিমেইন আনকনভিন্স। কি হ'ব? কম্পেলিং, ভেগ, ইনডিফাৰেণ্ট নে ইৰেলিভেণ্ট। ডিছপাইট দ্য প্ৰফেচাৰ্ছ কম্পেলিং আৰ্গুমেণ্ট, ভেগ আৰ্গুমেণ্ট, ইনডিফাৰেণ্ট আৰ্গুমেণ্ট নে ইৰেলিভেণ্ট আৰ্গুমেণ্ট। শুদ্ধ উত্তৰটো হ'ব কম্পেলিং। কম্পেলিং মানে হৈছে যে মানুহক পতিয়ন নিয়াব পৰা, তেনেকুৱা তৰ্ক আগবঢ়োৱাৰ পিছতো ষ্টুডেণ্ট কনভিন্স নহ'ল। নেক্সট প্ৰশ্ন, দ্য ডেটা ৱাজ so dash that the researcher had difficulty drawing any meaningful conclusions. শুদ্ধ উত্তৰ ambiguous, coherent, systematic, precise. শুদ্ধ উত্তৰ ambiguous হ'ব। The data was so ambiguous that the researcher had difficulty drawing any meaningful conclusions. Ambiguous মানে হৈছে যেতিয়া আমি যিকোনো বস্তু ক্লিয়াৰলি বুজি নাপাওঁ তাক ক'ব ambiguous, unclear মানে অস্পষ্টতা। নেক্সট প্ৰশ্ন, দ্য অৰ্গেনাইজেশ্যনছ মিছন ৱাজ ডেছ টু ইনক্লুড গ্ল'বেল ইনিচিয়েটিভ। দ্য অৰ্গেনাইজেশ্যনছ মিছন ৱাজ কি হ'ব? ৰিডিউচ টু ইনক্লুড গ্ল'বেল ইনিচিয়েটিভছ নে এমেণ্ডেড নে এণ্ডৰ্ছ নে ডিজলভড। যদি আপুনি জানে বা ট্ৰাই কৰিব বিচাৰিছে চুজ কৰি লওক এটা উত্তৰ। শুদ্ধ উত্তৰটো হ'ব এমেণ্ডেড। এমেণ্ডেড মানে হৈছে সংশোধন কৰা, চেঞ্জ কৰা বা মডিফাই কৰা। নেক্সট, হিজ ৰেছপন্স ৱাজ ডেছ ক্লিয়াৰলি ইণ্টেণ্ডেড টু ইভেড দ্য মেইন ইছ্যু। তেওঁৰ ৰেছপন্সটো ডেছ হয় যিটোৱে মানুহক মেইন ইছ্যুৰ পৰা আঁতৰাই ৰাখিব বিচাৰিছে। ক্লিয়াৰলি ইণ্টেণ্ডেড টু ইভেড দ্য মেইন ইছ্যু। হিজ ৰেছপন্স ৱাজ হোৱাট? ইভেচিভ হ'ব নে ডাইৰেক্ট হ'ব নে কনচাইজ হ'ব নে ডিটেইলড হ'ব? শুদ্ধ উত্তৰ হ'ব ইভেচিভ। তাৰ মানে মেইন ইছ্যুৰ পৰা আঁতৰাই ৰখা, তাক কয় ইভেচিভ। নেক্সট প্ৰশ্ন, দ্য ফেন'মেনন কেন বি ডেছ ইউজিং এ বেচিক প্ৰিন্সিপল অফ ফিজিক্স। দ্য ফেন'মেনন কেন বি এক্সেজাৰেটেড, ডিছক্ৰেডিটেড, এক্সপ্লেইনড, কমপ্লিকেটেড। শুদ্ধ উত্তৰ হ'ব এক্সপ্লেইন। দ্য ফেন'মেনন কেন বি এক্সপ্লেইন মানে জানেই আৰু কি হয়, স্পষ্ট কৰা, বৰ্ণনা দিয়া, ইউজিং এ বেচিক প্ৰিন্সিপল অফ ফিজিক্স। নেক্সট, দ্য পলিচি ৱাজ ডেছ ইন নেচাৰ, ফ'কাছিং অন লং টাৰ্ম বেনিফিটছ ৰাডাৰ দেন ইমিডিয়েট গেইনছ। দ্য পলিচি ৱাজ কি হ'ব? ৰিয়েকশ্যনেৰী, ভিজনেৰী নে ৰিগ্ৰেছিভ নে ইম্পালছিভ। শুদ্ধ উত্তৰটো হ'ব ভিজনেৰী। ভিজনেৰী মানে যি বহুত আগৰ কথা চিন্তা কৰে, ভৱিষ্যতৰ কথা যি চিন্তা কৰিব পাৰে। আমি আমাৰ মাতৃভাষাত কওঁ দূৰদৰ্শিতা, তাক কয় ভিজনেৰী। দ্য পলিচি ৱাজ ভিজনেৰী, নীতিটো ভিজনেৰী আছিল ইন নেচাৰ, ইয়াৰ প্ৰকৃতিত, ফ'কাছিং অন লং টাৰ্ম বেনিফিটছ ৰাডাৰ দেন ইমিডিয়েট গেইনছ। তাৰপিছত আমাৰ নেক্সট প্ৰশ্ন, হাৰ ডেছ এপ্ৰ'চ টু প্ৰব্লেম ছলভিং ইমপ্ৰেছ হাৰ ছুপাৰভাইজাৰ্ছ। হাৰ ডেছ এপ্ৰ'চ টু প্ৰব্লেম ছলভিং ইমপ্ৰেছ হাৰ ছুপাৰভাইজাৰ্ছ। হাৰ হেফেজাৰ্ড এপ্ৰ'চ হ'ব নে ছিষ্টেমেটিক এপ্ৰ'চ হ'ব নে ৰেকলেছ এপ্ৰ'চ নে ইনডিফাৰেণ্ট এপ্ৰ'চ। শুদ্ধ উত্তৰটো হ'ব আপোনাৰ ছিষ্টেমেটিক এপ্ৰ'চ, মানে আৰু
এটা ষ্টাইলত কৰিছে এটা নিয়মত কৰিছে নেক্সট His opinion was largely dashed. His opinion was largely dashed by his personal beliefs rather than objective data. His opinion was largely dashed, obstructed, guided, hindered, ne. Number D, alienated. শুদ্ধ উত্তৰ হ'ব guided by his personal beliefs rather than objective data. Next প্রশ্ন the committee dash over the discussion for hours before reaching a consensus মানে agreement. The committee accused, deliberated, disregarded, abolished over the decision. কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব deliberated মানে I have deliberated the issue তাৰ মানে মই বহুত কৈ কথাটো আলোচনা বিলোচনা কৰিছোঁ তাক ক'ব deliberated. Next, the CEO's dash vision was instrumental in transforming the company. The CEO's chief executive officer যিটো কোম্পানীত এটা highest level থাকে employee ক্ষেত্ৰত dash vision was instrumental in transforming the company. কি হ'ব myopic vision, strategic vision, impulsive vision, detached vision. শুদ্ধ উত্তৰটো হ'ব আপোনাৰ strategic তাৰ মানে তেওঁ কৌশলগতভাৱে তেওঁ কাম কৰিছে. Next, the results were statistically dash supporting the hypothesis. Insignificant, statistically insignificant হ'ব, ambiguous হ'ব, inaccurate হ'ব নে significant হ'ব. The results were statistically significant হ'ব তাৰ মানে মহত্বপূৰ্ণ বা গুৰুত্বপূৰ্ণ বা অৰ্থপূৰ্ণ. Next, her stance on the issue was considered dash by many of her peers. তাই যিটো stance ল'লে সেই কিবা এটা বিষয়ক লৈ সেইটো কনচিডাৰ কৰা হ'ল dash by many of her peers. Controversial বুলি ভাবিছে ধৰিছে unanimous, indifferent, uniform. শুদ্ধ উত্তৰ হ'ব controversial মানে বিতৰ্কিত. Next, the theory was dash after new evidence disproved its main point. The theory was dash after new evidence disproved its main point. কি হ'ব substantiated, validated, debunked নে corroborated. শুদ্ধ উত্তৰ হ'ব debunked মানে ভুল বুলি প্ৰমাণিত কৰিলে. The theory was debunked after new evidence disproved its main points. Next প্রশ্ন his dash nature made him the perfect fit for a career in diplomacy. His dash nature made him the perfect fit for a career in diplomacy. কোনটো শুদ্ধ উত্তৰ হ'ব reticent, belligerent, tactful নে forthright. শুদ্ধ উত্তৰ হ'ব tactful মানে হৈছে যিকোনো বিষম পৰিস্থিতিক মানে খুব ধুনীয়াকৈ সলভ কৰিবলৈ পৰা বা চেষ্টা কৰা তাক ক'ব tactful. His tactful nature made him the perfect fit for a career in diplomacy. Next প্রশ্ন the project was dash due to unforeseen budget constraint. The project was dash due to unforeseen budget expedited নে postponed নে preempted নে finalized. এইটো হ'ব postponed মানে পিছুৱাই দিয়া. Next প্রশ্ন the scientist's work was dash in its field opening up new avenues for research. The scientist's work was dash in its field. কি হ'ব redundant in its field নে pioneering নে inconsequential নে absolute. শুদ্ধ উত্তৰ হ'ব pioneering মানে নতুন মেথড, নতুন প্ৰণালী, নতুন নিয়ম বা নতুন এটা আইডিয়া সৃষ্টি কৰা তাক ক'ব pioneering. So the scientist's work was pioneering in its field বুলি হ'ব. Next, his arguments were dismissed as this because they lack supporting evidence. কি হ'ব substantive, এটা স্পিচিয়াছ নে irrefutable নে compelling. এইটো হ'ব spacious SPECIOUS spacious মানে দেখাত অলপ ভুল যেন লাগিছে. Next, the invention proved to be a dash in the technology industry
drastically altering its course. The invention proved to be a কি হ'ব setback in the technology industry নে catastrophe milestone নে detour শুদ্ধ উত্তৰ হ'ব milestone মানে হৈছে এনেকুৱা এটা কাৰ্য যি কাৰ্যই মানে বহুত বস্তু চেঞ্জ কৰি পেলায় Next, the team's dash commitment to the project ensured its success. The team's wavering commitment, passive commitment, unwavering commitment, reluctant commitment. শুদ্ধ উত্তৰ হ'ব unwavering মানে যেটো বহুত চেঞ্জ নোহোৱা মানে একেটা কথাতে লাগি থকা Next, the witness was unable to dash the suspect's face from the night of the accident. The witness was unable to what? Recall, reconsider, recreate, and reconcile. The uttor hobo recall, mane monot pelua. Next, the results of the survey were dash, reflecting a clear trend among participants. The results of the survey were insignificant, inconclusive, biased, and conclusive. শুদ্ধ উত্তৰ হ'ব কনক্লুজিভ তাৰ মানে একেবাৰে স্পষ্ট ডিসাইসিভ বা ক্লিয়াৰ নেক্সট ডিসপাইট হিজ কাম এক্সটেৰিয়ৰ হি ৱাজ ন'ন ফৰ হিজ ডেছ এটিটিউড টুৱাৰ্ডছ হিজ ৱৰ্ক কি হ'ব পেছিভ এটিটিউড লেথাৰ্জিক এটিটিউড পেশ্যনেট এটিটিউড নে ডিছমিছিভ এটিটিউড তো শুদ্ধ উত্তৰ হ'ব পেশ্যনেট তাৰ মানে বহুত বেছি enthusiasm দেখুৱা enthusiasm মানে বহুত মানে জোশ দেখুৱা next her comments were so dash that they offended several people in the meeting গতিকে obscure আছিল নে tactful নে diplomatic নে abrasive শুদ্ধ উত্তৰ হ'ব abrasive তাৰ মানে হৈছে খুব কঠোৰ হোৱা আৰু খুব মানে বেয়াকৈ কোৱা তাক ক'ব abrasive Next, the politician was dash after the scandal was uncovered. The politician was কি হ'ব applauded, condemned, praised, ignored. শুদ্ধ উত্তৰ হ'ব condemned মানে গৰিহণা দিয়া খুব বেছিকৈ criticize কৰা সমালোচনা কৰা তাক বুজাব Next, the new law will be dash next month affecting all citizens. The new law will be enacted next month, ignored next month, forbidden and disregarded. শুদ্ধ উত্তৰ হ'ব enact কৰা Next, the artist's work was dash blending styles from various cultures. The artist's work was narrow ne derivative ne eclectic ne orthodox. এটা হ'ব eclectic তাৰ মানে বিভিন্ন ঠাইৰ পৰা বুটলি অনা বা প্ৰেৰণা লোৱা তাক ক'ব eclectic. The artist's work was eclectic, blending styles from various cultures. Next প্রশ্ন his argument was dash because it lacked factual support কি হ'ব his argument was credible নে persuasive নে dubious নে confirm শুদ্ধ উত্তৰ হ'ব dubious মানে অলপমান ডাউট থকা অলপমান মানে প্ৰশ্নবোধক চিহ্ন থকা Next, the invention was a dash in the field drastically improving technology কি হ'ব the invention was a barrier নে milestone নে mishap নে obstacle শুদ্ধ উত্তৰ হ'ব milestone আমি অলৰেডি এই শব্দৰ লগত জড়িত এটা প্ৰশ্ন কৰিছো Next, they aimed to dash the outdated policies with more relevant ones. They aimed to কি হ'ব abolish, perpetuate, modify নে preserve শুদ্ধ উত্তৰ হ'ব modify Next, her dash knowledge of the topic impressed everyone at the conference. Her superficial knowledge হ'ব নে extensive knowledge হ'ব নে limited knowledge হ'ব নে minimal knowledge হ'ব শুদ্ধ উত্তৰ হ'ব extensive মানে খুব বহল আৰু বহুত দকৈ কোনো এক বিষয়ৰ ওপৰত আপোনাৰ knowledge থকা Next, the dash response from the audience suggested the speech was impactful. The dash response, apathetic response, enthusiastic response, dismissive response, ne hostile response. শুদ্ধ উত্তৰ enthusiastic মানে মই কৈছিলে বহুত বেছি জোশ দেখুৱা বা বহুত বেছি ইন্টাৰেষ্ট দেখুৱা
Next, the project's success was largely due to the death of the team members. কি হ'ব? Negligence of the team members, complacency of the team members, diligence of the team members, নে indifference of the team members. শুদ্ধ উত্তৰ হ'ব diligence. Diligence of the team member. Diligence মানে হৈছে খুব সাৱধানেৰে আৰু একেৰাহে চেষ্টা কৰি থকা, তাক ক'ব ডিলিজেন্স। নেক্সট প্ৰশ্ন, দ্য CEO's desk approach led to innovative changes in the company. দ্য CEO's কি হ'ব? কনজাৰভেটিভ, ইনোভেটিভ, হাফজাৰ্ড নে ইনডিফাৰেণ্ট? শুদ্ধ উত্তৰ হ'ব ইনোভেটিভ। Next, his opinions were often considered dash due to his lack of evidence, bias, objective, superficial, substantiated. শুদ্ধ উত্তৰ হ'ব superficial. Superficial মানে হৈছে দকৈ ৰিচাৰ্চ নকৰি ওপৰে ওপৰে মানে কথা কোৱা, তাক ক'ব superficial. Next, the policy was dash as it failed to address the core issues. The policy was কি হ'ব? Effective, irrelevant, visionary, meticulous. এ হ'ব irrelevant, তাৰ মানে তাৰ কোনো প্ৰাসংগিকতা নাই, irrelevant বুলি কয় তাক। Next, the team's dash made them highly successful in competitive scenarios. The team's mediocrity, expertise, inexperience, indecisiveness. এইটো হ'ব expertise. Expertise মানে হৈছে যিকোনো এটা বিষয়ৰ ওপৰত আপোনাৰ দক্ষতা আৰু আপোনাৰ জ্ঞান। Next, his dash to help others made him well respected in the community. His কি হ'ব? Reluctance হ'ব নে indifference হ'ব নে eagerness নে hostility? এইটো শুদ্ধ উত্তৰ হ'ব eagerness. Eagerness মানে তেওঁৰ মানে readiness বা enthusiasm, মানে তেওঁৰ বহুত আগ্ৰহ থকা। যিকোনো ব্যক্তিৰ যদি বহুত বেছি আগ্ৰহ আছে তাক ক'ব enthusiasm, readiness বা eagerness. Next, the government aimed to dash public interest in environmental conservation, suppress, foster, hinder, diminish. এইটো হ'ব foster. Foster মানে হৈছে promote কৰা, encourage কৰা। Next, the scientist's work was dashed by his peers as groundbreaking, disregarded, condemned, acclaimed, নে ignored? এইটো হ'ব acclaimed. Acclaimed মানে ভূয়সী প্ৰশংসা কৰা বুলি যে কয়, পঞ্চমুখ হোৱা তেনেকুৱা। Next, the researchers' findings were considered dash due to the methodological flaws in the study. The researchers' findings were considered কি হ'ব? Exhaustive, inconsequential, compelling নে incontrovertible? শুদ্ধ উত্তৰ হ'ব inconsequential. তাৰ মানে ইয়াৰ কোনো ধৰণৰ প্ৰভাৱ আমি দেখা নাই পোৱা, মানে প্ৰভাৱৰ অভাৱ বুলি আমি ক'ব পাৰোঁ, inconsequential. Next, his speech was filled with dash, making it difficult for the audience to discern his actual viewpoint. His speech was filled with কি হ'ব? Clarity, sophistry, transparency, নে number D, pragmatism. শুদ্ধ উত্তৰ হ'ব sophistry. Sophistry মানে deceptive reasoning বুলি কৈছে, এনেকুৱা ধৰণৰ কথা কোৱা যিবোৰ কথা হয়তো সাধাৰণ মানুহে ভালকৈ বুজি নাপাব পাৰে কিবা কাৰণত, তাক কয় sophistry. Next, the author's latest work is a dash of philosophical concepts and historical analysis. The author's latest work is a divergence, confluence, deviation নে regression? শুদ্ধ উত্তৰ হ'ব confluence. Confluence মানে যেতিয়া বহুতো বস্তু লগ লাগি একেলগে মিশ্ৰণ হৈ যায়, বুজিছে না, তাক কয় confluence. Next, despite the dash of their research, the scientists were met with considerable skepticism, novelty, platitude, brevity নে ambivalence? Despite the novelty হ'ব, novelty মানে হৈছে নতুনত্ব। Next, the policy was not only dash but also counterproductive, hindering the progress it was meant to support. The policy was not only কি হ'ব? meticulous, deleterious, beneficial নে optimistic? শুদ্ধ উত্তৰ deleterious মানে হৈছে হানিকাৰক। Next, in literature, dash refers to a recurring symbol or motif throughout a story. In literature, allegory refers হ'ব নে foreshadowing, archetype নে hyperbole? শুদ্ধ উত্তৰ হ'ব archetype. Archetype মানে হৈছে এনেকুৱা
উদাহৰণ বা এনেকুৱা কিছুমান চিম্বল যিটো বাৰে বাৰে ব্যৱহাৰ কৰা হয় আৰু বাৰে বাৰে কোনো এটা টেক্সট আমি পাওঁ Next, she showed a remarkable dash in adapting to the new environment, learning its customs and language with ease. কি হ'ব? Rigidity, tenacity, adaptability, indecisiveness. কোনটো হ'ব? She showed a remarkable adaptability হ'ব adaptability মানে হৈছে নতুন যদি কিবা এটা পৰিস্থিতি হয় তাৰ লগত আপুনি ফটককে খাব পৰা capacity next the diplomats dash approach facilitate peace talks between the two hostile nations the diplomats abrasive approach conciliatory approach antagonistic approach নে apathetic approach শুদ্ধ উত্তৰ হ'ব conciliatory approach কনচিলিয়েটৰি মানে যেটো আপুনি মিলামিলি কৰিব বিচাৰিছে বা আপোনাৰ এডু প্লেন আছে যাতে শান্তি প্ৰতিষ্ঠা হয় Next, the architect's vision was dashed by the restrictive regulations limiting the scope of the project. The architect's vision was কি হ'ব enabled, invigorated, stifled, liberated. তো stifle হ'ব stifle মানে হৈছে suppress কৰা দবাই থোৱা বা সংকুচিত কৰা Next, the committee's decision was dash not considering the nuances of the situation. The committee's decision was dash কি হ'ব comprehensive, unilateral, collaborative নে profound. শুদ্ধ উত্তৰ হ'ব unilateral. Unilateral মানে হৈছে একপক্ষীয়ভাৱে কাৰ্য কৰা Next, his dash attitude toward environmental issues was criticized by activists. His key attitude have dismissive, fervent, progressive, supportive. A have dismissive. Dismissive মানে এনে মানে মনোভাৱ দেখুৱা যে বাদ দিয়া যাও তেনেকুৱা তাক হ'ব dismissive. Next, the artist's latest installation was lauded for its dash challenging traditional perceptions of art. Conformity, orthodoxy, audacity, familiarity. শুদ্ধ উত্তৰ হ'ব audacity. Audacity মানে বহুত সাহসেৰে নতুন কাৰ্য কৰা Next, the company adopted a dash strategy focusing on short-term gains over substantial growth. শুদ্ধ উত্তৰ কি হ'ব আমি এটো উত্নি কৰিছিলো এ হ'ব myopic মানে এটো অলপ বেলেগ হয় The company adopted a dash strategy focusing on short-term gain মানে কম সময়ৰ লাভটোহে চাইছে সাস্টেইনেবল গ্ৰোথটো চোৱা নাই মায়োপিক হ'ব ভিজনাৰী হ'ব ফাৰ সাইড হ'ব নে প্ৰুডেন্ট হ'ব শুদ্ধ উত্তৰ হ'ব মায়োপিক মানে কম মানে কম দৃষ্টিৰে চোৱা মানে খুব দূৰ দৃষ্টিৰে নুচোৱা লং টাৰ্ম প্লেনিং নকৰা Next, the legal document was intentionally dash leading to multiple interpretations. The legal document was intentionally ambiguous, explicit, concise, and definitive. Huddha uttar hobo ambiguous. His response was dash revealing neither agreement nor disagreement. Equivocal, emphatic asil, decisive, ne resolute. Huddha uttar hobo equivocal মানে একে equivocal মানে হৈছে unclear next the dash nature of the software made it accessible to people with minimal computer skills complex nature নে intricate nature নে intuitive nature নে convoluted nature শুদ্ধ উত্তৰ হ'ব intuitive মানে হৈছে সহজতে বুজি পোৱা বা সহজতে আমি ব্যৱহাৰ কৰিব পৰা তাক হ'ব intuitive Next, the manager was known for his dash, often delegating tasks to avoid responsibility. The manager was known for his dash ki hobo initiative, diligence, indolence, ne dedication. Huddha hobo indolence. Indolence mane hoise laziness ba kamor bra polua. Next, the author's narrative style was dash. Requiring readers to pay close attention to subtle cues. The author's narrative style was ki hobo superficial, oblique, forthright, simplistic. Huddha uttor hobo oblique mane jetu indirectly kotha koa aru
খুব সূক্ষ্মভাৱে কোৱা আৰু স্পষ্ট ভালকৈ নোহোৱা চাগে Next, the experiment yielded dash results contradicting the initial hypothesis. Corroborative, divergent, supportive, ne predictable. শুদ্ধ উত্তৰ হ'ব divergent. The experiment yielded divergent, মানে বিভিন্ন ধৰণৰ His speech was dashed with literary references, adding depth to her arguments. Her speech was কি হ'ব sparse, inundated, replete, deficient. শুদ্ধ উত্তৰ হ'ব replete. Replete মানে একদম ভৰি থকা ওকে নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্ন হৈছে আমাৰ দ্য পলিটিচিয়ানছ ডেছ ষ্টেটমেণ্টছ কজ এ গ্ৰেট ডিল অফ মিছআণ্ডাৰষ্টেণ্ডিং এমং দ্য পাব্লিক দ্য পলিটিচিয়ানছ কি হ'ব এক্সপ্লিচিট ষ্টেটমেণ্টছ ইভাচিভ ষ্টেটমেণ্টছ লিউচিড ষ্টেটমেণ্ট কেণ্ডিড ষ্টেটমেণ্টছ শুদ্ধ উত্তৰ হ'ব ইভাচিভ মানে ডাইৰেক্ট এনচাৰ নাই নিদি বেলেগ ধৰণৰ অকাই পকাই কথা কোৱা Next, she made a dash attempt to hide her disappointment, but her emotions were obvious to everyone. Here, she made a futile, successful, emphatic, effective. Uttar of futile, mane orthohin, ba mane jetu pholoprokhi nohua. Next, despite the dash appearance of the house, it required extensive repairs. Despite the immaculate hobone, dilapidated, mane hoise jorajirno, opulent, mane sohoki, modern, kundu hobo. Shuddha uttar hobo immaculate, tar mane hoise bahut beshi sofa aru bhul huar kotu mane eku nai chance. Kintu yat hobo misleading. মানে misleadingৰ প্ৰসংগতে ইয়াত হেতু কৈছে next The novel's protagonist had a dash personality which made it difficult for readers to predict his actions. Static, volatile, amiable, resolute. শুদ্ধ উত্তৰ হ'ব volatile. Volatile মানে হৈছে ফটককে মানে চেঞ্জ হৈ যায় ফটককে মানে যিকোনো কাম বা কাৰ্য কৰি দিব পাৰে তাক কয় volatile. Next His argument was filled with dash, making it difficult to discern what he truly meant. Transparency, equivocations, forthrightness, cogency. Equivocations hobo. Equivocations mane hoise enekwa bhasha koa jitu bhashai manuhok bipothe porichalito koribo pare. Buisene? Next, the detective remained dash even in the face of mounting pressure to solve the case quickly. The detective remained impetus হ'ব নে meticulous নে rash নে hasty শুদ্ধ উত্তৰ হ'ব meticulous মানে খুব ধুনীয়াকৈ কাৰ্য কৰা যত কোনো ধৰণৰ সৰু ডিটেইলও তাত মানে দেখুৱা একোৱে মানে নেৰা next the chef's new recipe was so that only a few were able to appreciate its flavors the chef's new recipe was so কি হ'ব savory esoteric mundane unpalatable শুদ্ধ উত্তৰ হ'ব esoteric মানে খুব কম ব্যক্তিহে কোনো এক বস্তুৰ গুণাগুণ জনা বা মানে তাৰ বিষয়ে জ্ঞান ৰখা তাক ক'ব esoteric সবে হেতু বুজিব নোৱাৰে কাৰণ তাত স্পেসিফিক নলেজৰ প্ৰয়োজন হয় নেক্সট The speaker's remarks were dash leaving the audience confused about his true intentions. The speaker's remarks were ki hobo candid hobone ambiguous hobone emphatic hobone transparent hudotor hobo ambiguous ospostoda next her dash knowledge of art history impressed the experts perfunctory profound superficial minimal edo hobo profound gobhir Next, the company's policy was seen as dash favoring certain employees over others. Equitable, biased, transparent, inclusive. Huddha uttor hobo bias mane bibhajon kori mane kora tak kobo bias. Next, her dash behavior at the meeting was unexpected as she was usually very quiet. Her reticent behavior, gregarious behavior, apathetic behavior, and lethargic behavior. Huddha uttor hobo gregarious buliye kobo lage yak moi tothapo ebar pronunciation sai sao. Gregarious meaning. Gregarious মানে হৈছে যি সমাজৰ মানুহৰ লগত মিলি থাকিব পাৰে বা ফটককৈ মানুহৰ লগত মিলি যাব পাৰে sociable Gregarious বুলি তাক কয় next
The artist's work was often described as dash appealing to very few due to its abstract nature. The artist's work was often described as কি হ'ব banal, accessible, obscure, comprehensible. এইটো হ'ব obscure. মানে বুজি পোৱাত অলপ দিগদাৰ. Next, the manager's instructions were dash making it hard for employees to follow them accurately. The manager's instructions were কি হ'ব ambiguous হ'ব, concise হ'ব, unambiguous হ'ব নে lucid. এইটো হ'ব ambiguous মানে অস্পষ্টতা. Next, the professor's dash way of explaining made complex theory easy to grasp. The professor's convoluted way হ'ব নে lucid way, equivocal নে arcane. Lucid হ'ব. Lucid মানে একেবাৰে সহজতে বুজি পোৱা আৰু বহুত স্পষ্টতাৰে ভৰি থকা. Next, the new regulations were dash and left room for interpretation, causing confusion. The new regulations were dash কি হ'ব explicit, vague, transparent, precise. শুদ্ধ উত্তৰ হ'ব vague. একে অস্পষ্টতা. Next, her dash demeanor led people to think she was unfriendly, but she was simply shy. Her কি হ'ব gregarious, aloof, affable, vivacious. শুদ্ধ উত্তৰ হ'ব aloof. Aloof মানে যি অলপ গহীন, অলপ বেলেগকৈ থাকে, কথা বতৰা কম কৰে, দূৰে দূৰে থাকে. Next, the debate was marked by dash arguments that added nothing substantial to the topic. Erudite, vacuous, insightful নে cogent. শুদ্ধ উত্তৰ হ'ব vacuous. Vacuous মানে হৈছে জ্ঞানৰ অভাৱ থকা বা চিন্তাৰ অভাৱ থকা, তাক ক'ব vacuous. Vacuous বুলি চাগে কয়, মই এবাৰ এইটো কনফাৰ্ম কৰিছোঁ. Vacuous meaning. Lacking. Vacuous হয়. Next, her response was dash revealing her indecision on the matter. Her response was কি হ'ব empathetic, decisive, non-committal, assertive. শুদ্ধ উত্তৰ হ'ব non-committal. Non-committal মানে হৈছে তেওঁ মানে এটা স্থিতি লোৱাৰ পৰা তেওঁ মানে দূৰত আছে বা তেওঁ পৰা নাই. Next, the findings were dash indicating that more research was needed. The findings were কি হ'ব conclusive, tentative, definitive নে unambiguous. এয়া হ'ব tentative. Tentative মানে হৈছে যিটো নিৰ্ধাৰণ কৰিব নাই পৰা বা যিটো ফিক্স নহয়. Next, he was praised for his dash approach which balanced bold ideas with practicality. He was praised for his কি হ'ব imprudent approach, reckless, pragmatic, whimsical. শুদ্ধ উত্তৰ হ'ব pragmatic মানে ব্যৱহাৰিকতা জীৱনৰ লগত মানে ব্যৱহাৰিক জীৱনৰ লগত যাৰ সম্পৰ্ক আছে তাক ক'ব pragmatic. গতিকে এই ভিডিঅ'টোত আমি বহুতো ক্লোজ টেষ্ট লগত জড়িত MCQs সলভ কৰিবলৈ চেষ্টা কৰিলোঁ. যদি ক'ৰবাত প্ৰনাউন্সিয়েশ্যন খেলিমেলি হৈছে আশা কৰোঁ আপোনালোকে ক্ষমা কৰি দিব আৰু আপোনালোকে নিজে তাৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো শিকি ল'ব. ধন্যবাদ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে পেডাগজি বিষয়ৰ লগত জড়িত বহুকেইটা MCQs অলৰেডি ডিছকাছ কৰা হৈছে. এই ভিডিঅ'টিত আমি পুনৰ সেই কাৰ্যকে কৰিম আৰু এই ভিডিঅ'টিত মই ব্যৱহাৰ কৰিছোঁ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ. আমাৰ অসমৰ লগত জড়িত নহয়, অন্যান্য ঠাইৰ টেটৰ লগত জড়িত. The strategy adopted in India for the universalization of elementary education is what? যিটো কৌশল ভাৰত চৰকাৰে অৱলম্বন কৰিছে এলিমেণ্টাৰী এডুকেশ্যনটো যাতে ইউনিভাৰ্চেলাইজেশ্যন হয়, সেইটো কি হ'ব, কোনটো হ'ব? ইউনিভাৰ্চেল এনৰলমেণ্ট, ইউনিভাৰ্চেল ৰিটেনশ্যন, ইউনিভাৰ্চেল প্ৰভিজন ফৰ স্কুলিং নে অল এবভ? শুদ্ধ উত্তৰ হ'ব ইউনিভাৰ্চেল এনৰলমেণ্টো কৰিছে, ইউনিভাৰ্চেল ৰিটেনশ্যনো কৰিছে, ইউনিভাৰ্চেল প্ৰভিজন ফৰ স্কুলিং এইটো কৰিছে. মানে যাতে এলিমেণ্টাৰী স্কুল LP স্কুলৰ শিক্ষাটো যাতে সকলো মানুহে লাভ কৰিব পাৰে. নেক্সট, ছুপাৰভিজন ইন স্কুল এডমিনিষ্ট্ৰেশ্যন শুড বি প্ৰাইমেৰলি. ছুপাৰভিজন যিটো হয় স্কুল এডমিনিষ্ট্ৰেশ্যনৰ, এইটো বিশেষকৈ কিহত হ'ব লাগে, মানে কিটো হ'ব লাগে, কেনেকুৱা হ'ব লাগে? প্ৰিভেণ্টিভ এণ্ড ক্ৰিটিকেল, প্ৰিভেণ্টিভ এণ্ড কাৰেক্টিভ, কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিয়েটিভ, কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিটিকেল. শুদ্ধ উত্তৰ হ'ব কনষ্ট্ৰাক্টিভ আৰু ক্ৰিটিকেল দুটাই হ'ব লাগিব. নেক্সট প্ৰশ্ন,
The effectiveness of supervision must in the final analysis be judged in terms of what? যেটো স্কুলৰ সুপাৰভিজনৰ কথা কোৱা হ'ল হেতু কিহৰ ওপৰত বেছিকৈ কৰিব লাগে greater community satisfaction greater personal satisfaction greater pupil progress towards the goal of education reduce classroom misbehavior শুদ্ধ উত্তৰ হ'ব greater pupil progress towards the goal of education মানে শিশুসকল বা ছাত্ৰ ছাত্ৰীসকলৰ যেটো প্ৰগ্ৰেছ শিক্ষাৰ লক্ষ্যৰ প্ৰতি হেতু মানে খুব বেছি হ'ব লাগে এটো ভিত্তিত জাজ কৰিব লাগে নেক্সট দ্য চিফ ৰেসপন্সিবিলিটি অফ দ্য প্ৰিন্সিপাল ইজ টু হোৱাট প্ৰিন্সিপালৰ প্ৰধান দায়িত্বটো কি তেওঁৰ প্ৰধান ৰেসপন্সিবিলিটি কি অৰ্গানাইজ এণ্ড এডমিনিষ্টাৰ দ্য গাইডেন্স প্ৰগ্ৰাম provide leadership in the institutional program listen to parental criticism keep proper school records শুদ্ধ উত্তৰ হ'ব তেওঁ provide কৰিব লাগিব মানে প্ৰদান কৰিব লাগিব leadership মানে নেতৃত্ব তেওঁ বহন কৰিব লাগিব বিভিন্ন ধৰণৰ institutional programত next who has advocated human relation approach তলৰ কোনজন ব্যক্তিয়ে মানুহ মানে লগত জড়িত এপ্ৰোচটো ব্যৱহাৰ কৰিছে who has advocated মানে তেওঁ ইয়াৰ বাবে তেওঁ লবি কৰিছে who has advocated human relation approach Henry Fayol Elton Mayo Taylor Davis শুদ্ধ উত্তৰ হ'ব Elton Mayo next প্ৰশ্ন who replaced rule the thumb with science and advocated principles of scientific management তলৰ কোনজন ব্যক্তিয়ে rule the thumb হে নিয়মটো আতৰাই মানে সায়েন্সৰ advocated কৰিছিল principles of scientific management Carl Davis F Taylor R Brunner H Fayol শুদ্ধ উত্তৰ F Taylor next প্ৰশ্ন which of the following is not a kind of leadership তলৰ কোনটো leadershipৰ ক্যাটাগৰীত নপৰে charismatic leadership formal or situational leader functional leadership mass leadership to leadershipৰ এটা প্ৰকাৰত নপৰে okay next প্ৰশ্ন who stated that some are born great some achieve greatness and others have greatness thrust upon them কোনে কৈছিল যে কিছুমান ব্যক্তি মহান হৈ জন্মে কিছুমান মহানতা প্ৰাপ্ত কৰে আৰু কিছুমান others have greatness thrust আৰু কিছুমানক already greatness বা মহানতা দিয়াই থাকে Cats and Can W Shakespeare William Shakespeare Roach and Behing Hosking উত্তৰ হ'ব William Shakespeare next which of the following can be the most effective leadership style in your opinion for a country like India ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত যদি আমি চাওঁ আটাইতকৈ ফলপ্ৰসূ নেতৃত্বৰ ধৰণ আপোনাৰ মতে কোনটো হ'ব অটোক্ৰেটিক ডেমোক্ৰেটিক laissez-faire none of the above the democratic হ'ব গণতান্ত্ৰিক next the responsibility of managing an educational institution lies with শিক্ষানুষ্ঠানক মেনেজ কৰাৰ দায়িত্বটো কাৰ হাতত থাকে প্ৰিন্সিপাল নে এডমিনিষ্ট্ৰেটৰ নে এভৰি টিচাৰ নে অল দ্য এভভ তো সকলোৰে থাকে প্ৰিন্সিপাল দ্য এডমিনিষ্ট্ৰেটৰ এভৰি টিচাৰ গতিকে অল দ্য এভভটো শুদ্ধ উত্তৰ হ'ব next which of the following type of test items would result in wide range of scores তলৰ কোনটো টাইপ অফ টেষ্ট আইটেমটো wide range of scoreত প্ৰতিফলিত হ'ব too easy too difficult average difficult combination of A and B শুদ্ধ উত্তৰ হ'ব too easy হয় too difficult হয় next rearrange in proper order the following activities related to test standardization তলৰ যেটো অৰ্ডাৰ দিয়া আছে তাক পুনৰ প্ৰপাৰ অৰ্ডাৰলে নিব লাগে টেষ্ট ষ্টেণ্ডাৰ্ডাইজেশ্যনৰ লগত খাপ খুৱাই preparation of test items planning the test assessment of reliability and validity tryout of the test শুদ্ধ উত্তৰ হ'ব আমাৰ বি টু প্ৰথমে আহিব planning the test তাৰ পিছত আহিব preparation of test items
তাৰপিছত ট্ৰাই আউট অফ দ্য টেষ্ট তাৰপিছত এছেছমেণ্ট অফ ৰিলায়েবিলিটি এণ্ড ভেলিডিটি নেক্সট প্ৰশ্ন ডিফিকাল্টি লেভেল অফ আইটেম ইজ নট এ মেটাৰ অফ কনচাৰ্ণ ইন দ্য কেছ অফ ডিফিকাল্টি লেভেল যিকোনো বস্তুৰ এটা আইটেমৰ ইমান মেটাৰ নকৰে কোনটো ক্ষেত্ৰত প্লেচমেণ্ট টেষ্ট ইণ্টেলিজেঞ্চ টেষ্ট ক্ৰাইটেৰিয়ান ৰেফাৰেঞ্চ টেষ্ট নৰ্ম ৰেফাৰেঞ্চ টেষ্ট শুদ্ধ উত্তৰ হ'ব ক্ৰাইটেৰিয়ান ৰেফাৰেঞ্চ টেষ্ট নেক্সট প্ৰশ্নলৈ যাওঁ ৰিএৰেঞ্জ in proper order the following points of Likert type attitude scale. Proper order আমাক পুনৰ arrange কৰিব দিছে কেনেকৈ Likert type attitude scale বস্তুবোৰক লয় A B C D E আছে strongly agree strongly disagree agree disagree undecided শুদ্ধ উত্তৰটো হ'ব প্ৰথমে আহিব B strongly disagree আহিব তাৰপিছত আহিব D disagree আহিব তাৰপিছত E undecided তাৰপিছত C agree তাৰপিছত A strongly agree next which of the following is correct explanation about a test তলৰ কোনটো ভালকৈ বৰ্ণনা কৰিছে শুদ্ধকৈ কৰিছে টেষ্টৰ বিষয়ে reliability is sufficient validity is sufficient reliability and validity are not essential reliability is essential but not sufficient D to হ'ব reliability is essential but not sufficient next Rorschach এটা pronunciationটো বৰ টান মই এবাৰ কৈ লৈ দিছোঁ Rorschach inkblot. Rorschach inkblot test এইটো কিহৰ মেজাৰমেণ্টৰ লগত জড়িত ইণ্টেলিজেঞ্চ এটিটিউড এপ্টিটিউড নে পাৰ্চনেলিটি এয়া হ'ব পাৰ্চনেলিটি নেক্সট which of the following is an attitude scale which of the following is an unstructured tool তলৰ কোনটো unstructured tool হয় attitude scale objective test intelligence test নে essay test এয়া হ'ব essay test এটো unstructured হয় তাৰপিছত যাওঁ the next the type of grading that asserts fixed proportion of learners at different grade points is known as what the type of grading test এনেকুৱা ধৰণৰ grading test হেতু এটো নিশ্চিত কৰে যে fixed proportion of learner at different grade point থাকে হেতু কি বুলি জনা যায় direct grading indirect grading relative grading absolute grading the grade relative grading শুদ্ধ উত্তৰ হ'ব next preparation of a test according to test specification / test blueprint mostly enhances what preparation of a test according to test specification বা test blueprint এটো বিশেষকৈ বেছিকৈ কিটো বঢ়ায় reliability content validity concurrent validity নে construct validity শুদ্ধ উত্তৰ হ'ব content validity next প্ৰশ্ন assertion A কৈছে important contribution of educational technology is in qualitative and quantitative development of education এয়া হৈছে assertion consequences C কৈছে goal of universalization of education can be achieved by educational technology এটা A to শুদ্ধ নে C to শুদ্ধ নে কোনটো শুদ্ধ ইয়াত কৈছে A is true C is false both A and C are true A and C A is false C is true both are wrong শুদ্ধ উত্তৰ হ'ব both are true দুটাই শুদ্ধ হয় তাৰপিছত mathematics program instruction is based on what mathematics program instruction to কিহৰ ওপৰত ভিত্তি কৰা হয় connectionism configuration theories operant conditioning theory none of the above তো আমাৰ শুদ্ধ উত্তৰ হ'ব connectionism next which micro teaching skill is not described by Allen and Rayon তলৰ কোনটো micro teaching skill Allen আৰু Rayone বৰ্ণনা কৰা নাই student participation question fluency blackboard skill objective writing শুদ্ধ উত্তৰ হ'ব objective writing next what is currently the most popular method of delivering distance learning courses বৰ্তমান চলি থকা আটাইতকৈ বেছি জনপ্ৰিয় মেথডটো কোনটো হয় যিটো লেকচাৰ ডেলিভাৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় ডিসটেন্স লাৰ্নিং কোৰ্সবোৰত
ভিডিঅ' কনফাৰেঞ্চিং, ভিডিঅ' ব্ৰডকাষ্টিং, টেলিকনফাৰেঞ্চিং, ইণ্টাৰনেট। শুদ্ধ উত্তৰ টেলিকনফাৰেঞ্চিং। কিন্তু এতিয়া এইটো অলপ বাঢ়িছে, অলপ বেলেগ ক্ষেত্ৰলৈও গৈছে, কিন্তু ইণ্টাৰনেটলৈ গৈছে এতিয়া। কনচেপ্ট এটেইনমেণ্ট মডেল ৱাজ প্ৰপাউণ্ডেড বাই হুম। কনচেপ্ট এটেইনমেণ্ট মডেল কোনজন থিয়ৰিষ্টে আনিছিল? অচুবেল, ব্ৰুনাৰ, পিয়াগেট, ডিউই। এইটো ব্ৰুনাৰ। নেক্সট, কনচেপ্ট অফ প্ৰ'প্ৰিঅ'চেপ্টিভ ফিডবেক। কনচেপ্ট অফ প্ৰ'প্ৰিঅ'চেপ্টিভ ফিডবেক এইটো কিহৰ লগত জড়িত? ট্ৰেইনিং চাইক'লজি, চাইবাৰনেটিক্স, ইনষ্ট্ৰাকশ্যনেল ডিজাইনছ নে ছিষ্টেম এনালাইচিছ? শুদ্ধ উত্তৰ হ'ব চাইবাৰনেটিক্স। নেক্সট, ইন ডিফাৰেণ্ট লেভেলছ অফ টিচিং প্ৰব্লেম ছলভিং এবিলিটি ডেভেলপছ এট। বিভিন্ন ধৰণৰ টিচিঙৰ প্ৰব্লেমত ছলভিং এবিলিটিটো বিকাশ হয় কিহত? মেমৰি লেভেল, আণ্ডাৰষ্টেণ্ডিং লেভেল, ৰিফ্লেক্টিভ লেভেল নে অল এবভ? শুদ্ধ উত্তৰ হ'ব ৰিফ্লেক্টিভ লেভেল। নেক্সট, দ্য ইউজ অফ মাল্টিমিডিয়া এপ্ৰ'চ ইন টিচিং লাৰ্ণিং প্ৰচেছ ইজ ইন। দ্য ইউজ অফ মাল্টিমিডিয়া এপ্ৰ'চ টিচিং লাৰ্ণিং প্ৰচেছত সেইটো কিহত হয়? এটেইনমেণ্ট অফ লাৰ্ণিং অবজেক্টিভছ, ইণ্ডিভিজুৱেলাইজ ইনষ্ট্ৰাকশ্যন, এনৰিচমেণ্ট অফ ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েল নে অল অফ দ্য এভভ? গোটেইকেইটাই শুদ্ধ। নেক্সট, ডিষ্টেন্স এডুকেশ্যন ইজ নট। ডিষ্টেন্স এডুকেশ্যনটো কি নহয়? ইজ নট টেলিমেট্ৰিক টিচিং, ডিষ্টেন্স ষ্টাডি, ৱৰ্ক অৰিয়েণ্টেড এডুকেশ্যন, ডি স্কুলিং। শুদ্ধ উত্তৰ হ'ব ৱৰ্ক অৰিয়েণ্টেড এডুকেশ্যন। নেক্সট প্ৰশ্নলৈ যাওঁ। Which of the following agency regulates and monitors special education program in India? তলৰ কোনটো সংগঠন বা এজেঞ্চিয়ে এইটো কথা ৰেগুলেট বা মনিটৰ কৰে যে স্পেচিয়েল এডুকেশ্যন প্ৰগ্ৰাম ভাৰতবৰ্ষত হৈছে নাই? মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট, মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ এণ্ড ডেভেলপমেণ্ট, ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া, নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন। শুদ্ধ উত্তৰ ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া। নেক্সট প্ৰশ্ন। In which models of integrated education program is being implemented in large scale by governmental and non-governmental agencies in India? তলৰ কোনটো মডেল ইণ্টিগ্ৰেটেড এডুকেশ্যন প্ৰগ্ৰামটো ইমপ্লিমেণ্ট কৰিছে বহুত বেছি পৰিসৰত গভমেণ্টো আৰু নন গভমেণ্টেও? ৰিচোৰ্চ মডেল, ইটিনাৰেণ্ট মডেল, both A and B, ডুৱেল টিচিং মডেল। শুদ্ধ উত্তৰ হ'ব both A and B, ৰিচোৰ্চ মডেলো হ'ব আৰু ইটিনাৰেণ্ট মডেলো হ'ব। নেক্সট, মেটছ দ্য ফলোয়িং লিষ্ট 1 উইথ লিষ্ট 2 ইন কাৰেক্ট অৰ্ডাৰ। এতিয়া লিষ্ট 1 আৰু লিষ্ট 2টো মিলাব দিছে, আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ। এটো মিলিব 2 লগত। এ আছিল আমাৰ মাইল্ড মেণ্টেল ৰিটাৰ্ডেশ্যন, এইটো মিলিব 75%। B1 তাৰমানে মডাৰেটলি, ছেভিয়াৰলি অৰ প্ৰফাউণ্ডলি মেণ্টেল ৰিটাৰ্ডেশ্যন, বিটো মিলিব আপোনাৰ 25% লগত। তাৰপিছত মেণ্টেল ৰিটাৰ্ডেশ্যন হেভ এছ'চিয়েটেড মেডিকেল কণ্ডিশ্যন, চিটো মিলিব 4 লগত 10%। তাৰপিছত D3 মেণ্টেল ৰিটাৰ্ডেশ্যন হেভ মাল্টিপল হেণ্ডিকেপছ, এইটো মিলিব 4% লগত। Next, there are 3 emerging patterns of technologies in teaching for the mentally retarded is followed. Which of the following is incorrect one? বৰ্তমান সময়ত প্ৰশ্নটোৱে কৈছে যে এনেকুৱা ধৰণৰ টেকন'লজি ওলাইছে যিটোৱে মেণ্টেলি ৰিটাৰ্ডেড সকলক সহায় কৰিব। তলৰ কিন্তু কোনটো সেইটো নহয়? Using both Braille and sign language, assistive technologies, technologies in therapy and education, standard technologies in the workplace, community and home. শুদ্ধ উত্তৰ হ'ব using both Braille and sign language। এইটো শুদ্ধ নহয়, মানে প্ৰশ্নমতে নহয়, কিন্তু আমাৰ কাৰণে এইটো শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্নলৈ যাওঁ। Who have signed MOU for recognition of teacher education in special education program in India? কোনে MOU সাইন কৰিছে টিচাৰ এডুকেশ্যন লগত স্পেচিয়েল এডুকেশ্যন প্ৰগ্ৰাম ভাৰতৰ লগত? NCTE আৰু NAAC, RCI আৰু NCERT, NCDS আৰু RCI আৰু NCTE। শুদ্ধ উত্তৰ হ'ব RCI আৰু NCTE।
গতিকে এনেকুৱা শিক্ষা লগত জড়িত উচ্চ শিক্ষাৰ লগত জড়িত কথা আপোনালোকে জানিব লাগে যিটো কাৰেণ্ট এফেয়াৰ লগত জড়িত গতিকে সেইবোৰ আপোনালোকে নিজাভাৱে সেইটো পঢ়িব নেক্সট প্ৰশ্ন মেথছ লিষ্ট 1 লিষ্ট 2 গতিকে ডাইৰেক্ট উত্তৰলৈ যাওঁ আমাৰ হ'ব A2 তাৰ মানে expanded program of immunization implemented in India 1978 কৰিছিলে B1 National Iodine Deficiency Disorder Control Program started in India 1986 এটো হৈছিলে তাৰ পিছত আমাৰ আহিল C4 তাৰ মানে Child Survival Safe Motherhood Program 1992 1993 এটো হৈছিলে তাৰ পিছত D3 National Nutritional Policy was launched in India 1993 চনত নেক্সট প্ৰশ্ন Glaucoma is a result of what? Glaucoma কিহৰ বাবে হয় ভিটামিন A deficiency হলে হয় নে malnutrition নে aging process নে in case of intraocular pressure in eyeball শুদ্ধ উত্তৰ D টো হ'ব in case of intraocular pressure in eyeball next which of the following does not belong to measure for employment of the hearing impaired hearing মানে যে কানে শুনাত প্ৰবলেম হয় তো তেওঁলোকৰ তলৰ কোনটো এমপ্লয়মেন্টত মানে এমপ্লয়মেন্ট মেজাৰমেন্টৰ লগত জড়িত নহয় আইডেন্টিফিকেশন এসেসমেন্ট অফ hearing impaired children establishment of special employment exchange and special sales establishment of vocational rehabilitation centers restrictions of jobs in the public sector শুদ্ধ উত্তৰ আইডেন্টিফিকেশন এসেসমেন্ট অফ হিয়াৰিং ইম্পেয়াৰ্ড চিলড্ৰেন এটো নহয় নেক্সট প্ৰশ্ন এটো লিষ্ট 1 আৰু লিষ্ট 2 মিলাব লাগে ডাইৰেক্ট উত্তৰলৈ যাওঁ আমাৰ A4 হলে cerebral palsy এটো 4 লগত মিলিব তাৰ মানে হৈছে persistent disorder of movement and posture due to developmental non-progressive disorder of brain এটো ব্ৰেইনৰ লগত জড়িত যেটো মানে মুভমেন্ট আৰু পশ্চাৰটো বহুত কিবা হৈ থাকে মানে খেলিমেলি B3 বুলি যদি কওঁ muscular dystrophies এটো মিলিব heterogeneous group of inherited disorders with gradual degeneration of muscle fibers C2 arthritis jointer লগত জড়িত D1 amputation এটো absence of all or part of the limb এটো জানে আপোনালোকে next national flagship program of education SSA aims at what SSA national flagship program of education to কিহত গুৰুত্ব দিয়ে universalization of elementary education universalization of secondary education special education in primary schools special secondary academic programs শুদ্ধ উত্তৰ universalization of elementary education next a teacher can never truly teach unless he is still learning himself এজন শিক্ষকে কেতিয়াও হসা অৰ্থত শিকাব নোৱাৰে শিক্ষণ কৰিব নোৱাৰে যেতেলকে তেওঁ নিজে শিকি নাথাকে a lamp can never light another lamp unless it continues to burn its own flame আৰু এটা ল্যাম্পে বেলেগ এটা ল্যাম্পক জ্বলাব নোৱাৰে যেতেলকে তেওঁ নিজে জ্বলি নাথাকে এটো কোনে কৈছিল গান্ধী অৰবিন্দ টেগৰ বিবেকানন্দ এটো কৈছিল ৰবীন্দ্ৰনাথ টেগৰ the role of a teacher is to what শিক্ষকৰ ভূমিকাটো কি impart knowledge and skills correct the behavior of students conduct examinations and award degree facilitate learning and development গতিকে the role of a teacher is to facilitate learning and development to শুদ্ধ উত্তৰ হ'ব next প্ৰশ্ন 70 list 1 list 2 মিলাব লাগে স্পেশাল স্কুলছ আছে আৰু টিচিং প্ৰগ্ৰাম আছে আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ তাৰ মানে A2 তাৰ মানে স্কুল ফৰ দ্য ব্লাইণ্ড টু মিলিব ব্ৰেইলি ল্যাঙ্গুৱেজ B2 স্কুল ফৰ দ্য ডেফ এটো মিলিব ওৱানৰ লগত সাইন ল্যাঙ্গুৱেজ তাৰ পিছত C4 স্কুল ফৰ দ্য মেণ্টেলি ৰিটাৰ্ডেড individual educational program হ'ব তাৰ পিছত D3 স্কুল ফৰ দ্য ডিফ ডাম এটো ব্ৰেইলি এণ্ড সাইন ল্যাঙ্গুৱেজ লগত জড়িত হ'ব নেক্সট
ERIC ERIC which sponsors research project যিটোৱে research project sponsor কৰে শিক্ষাত এইটো কি হয় এইটো কাৰ ইউনিটৰ পাৰ্ট হয় NCTE NCERT UGC নে NUEP এইটো NCERT টো শুদ্ধ উত্তৰ হ'ব Next, as per the NCTE norms, the manpower required for starting up MET with a strength of 25 students is NCTE norms or মতে manpower কিমান লাগে যদি আমি MET কোৰ্সটো আৰম্ভ কৰো 25 জন ষ্টুডেন্ট হলে এটো 1+4 বুলি কৈছে Refresher courses for teacher education in secondary level are conducted by whom? Refresher course বুলি এটা course আছে যেটো শিক্ষক সকলক secondary schoolৰ মানে post graduate teacher সকলৰ বাবে conduct কৰে কোনে State Institutes of Education Academic Staff Colleges National Institute of Education National Council for Teacher Education State Institutes of Education to শুদ্ধ উত্তৰ হ'ব Next, in teaching, if nothing has been learned, nothing has been কি হ'ব যদি শিক্ষাত মানে শিক্ষণ প্ৰক্ৰিয়াত একোৱে যদি শিকা নগল তেতিয়াহলে একো taught studied examined observed একোৱে পঢ়োৱা নহল হ'ব taught হ'ব Diet or full from the কি হ'ব DIET District Institute of Educational Technology District Institute of Education and Training District Institute of Elementary Training District Institute of Elementary Teachers to হ'ব District Institute of Education and Training Next প্ৰশ্নলৈ যাওঁ next প্ৰশ্ন বাৰু নাই আমাৰ ভিডিও আজি ইয়াতে সমাপ্ত হৈছে আশা কৰো এই ভিডিওৰ দ্বাৰা আপোনালোকে নতুন কিবা কথা শিকিবলৈ পালে এনে ধৰণৰ প্ৰশ্ন বা এনে ধৰণৰ টপিক আপোনালোকে নিজাববীয়াকৈ পঢ়িব বুলি মই আশা কৰিলো ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত এটি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ এই ভিডিওটিত মই সলভ কৰিবলৈ চেষ্টা কৰিম আৰু এই কোৱেশ্চন পেপাৰটো আমাৰ অসমৰ লগত জড়িত নহয় এই কোৱেশ্চন পেপাৰটো হৈছে তামিলনাডু টেট পৰীক্ষাৰ য'ত তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিছে যিবোৰ প্ৰশ্ন আমাৰ পেডাগজিৰ লগত জড়িত আৰু ইংৰাজী সিলেবাসৰ লগতো জড়িত আৰু একেটা বস্তুৱে সিটেটতো সোধা যায় যদিও হেয়া অকল আপাৰ প্ৰাইমাৰী লেভেল লেকেহে আছে গতিকে আশা কৰিম এই ভিডিওৰ দ্বাৰা আপোনালোকে নতুন কিছু কথা শিকিবলৈ পাব কেনেকুৱা প্ৰশ্ন টিজিটি পিজিটি লেভেলত অন্যান্য ৰাজ্যত কাটে আৰু হয়তো এনেকুৱা ধৰণৰে প্ৰশ্ন আমি পাম আমাৰ আপকামিং পৰীক্ষাটো আৰু এটা কথা মই যিকেইটা উত্তৰ ইয়াত দি যাম আপোনালোকে যদি ক'ৰবাত কিবা ডাউট থাকে তেতিয়াহ'লে নিজাববীয়াকৈ গুগলত গৈ সাৰ্চ কৰিব বা নিজে হেতু ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিব মই কোৱা গিটাকে শুদ্ধ বুলি নেভাবিব কাৰণ ময়ো বেলেগ সোৰ্সৰ পৰা চোৱা আৰু আপোনালোকে যিহেতু এই কৰ্মৰ লগত বেছি ভালকৈ জড়িত সেই কাৰণে আপোনালোকে অলপ বেছি ৰিসাৰ্চ কৰাটো দৰকাৰ প্ৰথম প্ৰশ্নটো হ'ল Ego operates based on this principle. Ego তলৰ কোনটো প্ৰিন্সিপাল বা নীতিত বেছি কাম কৰে Ego operates based on this principle. তো আপোনাৰ হাতত চাৰিটা উত্তৰ আছে morality, reality, pleasure, pain. শুদ্ধ উত্তৰটো কোনটো হ'ব যদি আপুনি জানে শুদ্ধ উত্তৰটো কোনটো হ'ব তেতিয়াহ'লে চুজ কৰি লওক তো মই এতিয়া শুদ্ধ উত্তৰ ক'বলৈ গৈছো Ego operates based on this principle it will be number 2 reality hobo second prashna the ability of an individual to act purposefully to think rationally and to deal effectively with the environment is what the ability of an individual to act purposefully to think rationally and to deal effectively with the environment is what মানে কোনো এজন ব্যক্তিৰ এটা উদ্দেশ্যপূৰ্ণ কাৰ্য তেওঁ যদি কৰিবলৈ লয় বা তেওঁ যদি সেই ক্ষমতাটো থাকে আৰু তেওঁ মানে সকলো বস্তু
তেওঁ লজিকেলি চিন্তা কৰিব পৰা তেওঁৰ ক্ষমতা আছে আৰু সকলো ধৰণৰ যিবোৰ প্ৰব্লেম থাকিব পাৰে তেওঁ সেইবোৰক মানে খুব ভালকৈ ডিলিং কৰে ফলপ্ৰসূভাৱে তেওঁ কামবোৰ কৰে পৰিৱেশৰ লগত জড়িত এইটো কি বুজাব যিহেতু দিৱালী বৰ বেছি ফটকা ফুটাইছে হয়তো গ্ৰীণ ফটকা হ'ব পাৰে নহ'লেতো আমাৰ পৰিৱেশৰ কাৰণেও বেয়া শব্দ পলিউশ্যনো হয় এইটো ক'লে আকৌ বহুতৰ গাত লাগি যাব পাৰে যে আমাৰ উৎসৱ সেইটো হয় বাৰু নিশ্চয় উৎসৱ হয় কিন্তু আমি যিমান পাৰোঁ নইজ কম কৰি নিজৰ কিবাটো বেছি কৰিব লাগে কালাৰ বিভিন্ন ধৰণৰ ৰং চং কৰা বাৰু যাই হওক গতিকে কি হ'ব ইণ্টাৰেষ্ট এপ্টিটিউড ইণ্টেলিজেঞ্চ এপ্টিটিউড শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰটো তাক কোৱা যাব ইণ্টেলিজেঞ্চ ইয়াত বহুকেইটা প্ৰশ্ন মিক্স হৈ আছে কিছুমান হ'ব পেডাগজি আৰু কিছুমান হ'ব ইংৰাজী Next, the early childhood stage is regarded as the age of what? The early childhood stage is regarded as the age of what? Early childhood stage of কি বয়স বুলি কোৱা যায় A. Exploratory A নহয় 1 2 gang age 3 imitation 4 fantasy শুদ্ধ উত্তৰ যদি আমি চাওঁ এইটো এই দুটাটোৱে শুদ্ধ বুলি মই পাইছোঁ এক্সপ্লৰেটৰীও হয় আৰু নম্বৰ 3 ইমিটেশ্যনো হয় মানে বেলেগৰ পৰা বহুত বস্তু কপি কৰিবলৈ চায় আৰ্লি চাইল্ডহুড পিৰিয়ডটো নেক্সট প্ৰশ্ন দ্য ফলোয়িং ইণ্ডিভিজুৱেল ইজ এ প্ৰপনেণ্ট অফ হেৰিডিটি এজ দ্য এক্সক্লুচিভ ফেক্টৰ ইনফ্লুৱেঞ্চিং গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট তলৰ কোনটো ফেক্টৰ হয় যিটো ইণ্ডিভিজুৱেলৰ হেৰিডিটেৰী গুণ হিচাপে থাকি যায় আৰু সেইটোৱে তেওঁক গ্ৰ'থ আৰু ডেভেলপমেণ্টত ইম্পেক্ট পেলায় কোনটো হ'ব মানে পেলাই বুলি কৈছিল এইটো কোনে কৈছিল ৱাটছন ফ্ৰীমেন বেগলি নে গেলটন শুদ্ধ উত্তৰ হ'ব এইটো কৈছিল গেলটনে নেক্সট প্ৰশ্নলৈ যাওঁ Bharati wants to do engineering but she is afraid of failure. This type of conflict is what? ভাৰতীয়ে ইঞ্জিনিয়াৰিং কৰিব বিচাৰিছে কিন্তু তাই মানে এটা কথা খুব বেছি ভয় খায় সেয়া হৈছে তাই বিফল হৈ যাব নেকি গতিকে এনে ধৰণৰ সংঘাতক কি বুলি কোৱা যায় এপ্ৰ'চ এভইডেন্স ডাবল এপ্ৰ'চ এভইডেন্স শুদ্ধ উত্তৰ হ'ব এপ্ৰ'চ এভইডেন্স 6 নম্বৰলৈ যাওঁ অবজেক্ট পাৰ্মানেন্স ফৰ্ম ইন দিছ ষ্টেজ তো অবজেক্ট পাৰ্মানেন্ট ষ্টেজ কোনটো ষ্টেজত ডেভেলপ হয় ইয়াৰ লগত জড়িত আমি বহুত প্ৰশ্ন মোৰ বহুকেইটা ভিডিঅ'ত কৰিছোঁ গতিকে এয়া যিটো কুৱেশ্যন পেপাৰ মই ডিছকাছ কৰিছোঁ এইটো 2024 জুলাই মাহৰ PGT TGT পৰীক্ষাৰ হয় তামিলনাডু চৰকাৰৰ শিক্ষা বিভাগৰ গতিকে এইটো খুব ৰেলিভেণ্ট প্ৰশ্ন শুদ্ধ উত্তৰটো চুজ কৰক তো শুদ্ধ উত্তৰটো হ'ব চেঞ্চৰী মটৰ ষ্টেজ চেঞ্চৰী মটৰ ষ্টেজটো অবজেক্ট পাৰ্মানেন্সৰ লগত জড়িত নেক্সট According to Erickson, the following stage of psychosocial developmental crisis found at the age of 12 to 20 years. Ericksonৰ মতে psychosocial developmental crisis এই যিটো প্ৰব্লেম এইটো কোন 12 পৰা 20 বছৰ বয়সত হয় বুলি কৈছে আৰু মানে এইটো ইয়াৰ লগত জড়িত কোনটো ষ্টেজটো হ'ব কৈছে অট'নমি ভাৰ্চেছ ডাউট ইনিচিয়েটিভ ভাৰ্চেছ গিল্ট আইডেণ্টিটি ভাৰ্চেছ ৰ'ল কনফিউজন আইডেণ্টিটি ভাৰ্চেছ ইনফেৰিটৰি নম্বৰ 7টো হ'ব আমাৰ শুদ্ধ উত্তৰ 3 আইডেণ্টিটি ভাৰ্চেছ ৰ'ল কনফিউজন নেক্সট হৈছে কাৰেক্ট ষ্টেটমেণ্ট উইথ ৰিগাৰ্ড টু ডেভেলপমেণ্ট গতিকে কাৰেক্ট ষ্টেটমেণ্ট কোনটো হ'ব ডেভেলপমেণ্টৰ মতে Quantitative changes are based on heredity related to physical changes নে comprehensive and wider তো শুদ্ধ উত্তৰ হ'ব
কাৰেক্ট ষ্টেটমেণ্টটো ডেভেলপমেণ্টৰ লগত যদি আমি চাওঁ তেতিয়াহ'লে কম্প্ৰিহেনচিভ এণ্ড ৱাইডাৰটো হ'ব নেক্সট প্ৰশ্ন ওৱান অফ দ্য ফলোইং ইজ নট এ প্ৰজেক্টিভ টেষ্ট তলৰ এটা প্ৰজেক্টিভ টেষ্ট নহয় বাকীকেইটা হয় কোনটো হ'ব ইং ব্লড টেষ্ট থিমেটিক এপাৰচেপশ্যন টেষ্ট চিলড্ৰেনছ এপাৰচেপশ্যন টেষ্ট ভাটিয়া বেটৰী টেষ্ট শুদ্ধ উত্তৰ হ'ব আপোনাৰ 4 ভাটিয়া বেটৰী টেষ্ট এইটো প্ৰজেক্টিভ টেষ্টৰ লগত জড়িত নহয় বাকী তিনিটা হয় নেক্সট চেটাৰ বক্স ষ্টেজ অফ চাইল্ড ডেভেলপমেণ্টটো কি হয় চেটাৰ বক্স ষ্টেজ অফ চাইল্ড ডেভেলপমেণ্ট বুলি কি বুজা যায় ইনফেন্সি আৰ্লি চাইল্ডহুড লেট চাইল্ডহুড এডলচেঞ্চ নম্বৰ 10 আপোনাৰ নম্বৰ 2টো হ'ব আৰ্লি চাইল্ডহুডক চেটাৰ বক্স ষ্টেজ অফ চাইল্ড ডেভেলপমেণ্ট বুলি কোৱা হয় নেক্সট বেছ ফৰ দ্য প্ৰভাৰ্ব উই কেন লিড হৰ্চ টু দ্য ৱাটাৰ বাট উই কেনট মেক ইট ড্ৰিংক ইজ এটা বিখ্যাত প্ৰভাৱ আছে বুলি কৈছে আৰু সেই প্ৰভাৱটো হ'ল উই কেন লিড এ হৰ্চ টু দ্য ৱাটাৰ আমি ঘোঁৰাক পানীলৈ নিব পাৰোঁ বাট উই কেনট মেক ইট ড্ৰিংক কিন্তু আমি তেওঁক সেই পানীটো খাবলৈ মানে বাধ্য কৰি দিব নোৱাৰোঁ বা তেওঁক মানে পানী খাব পৰা কৰি দিব নোৱাৰোঁ তেওঁ পিয়া লাগিলে খাব বা তেওঁ মন গ'লে খাব সেইটো কথা গতিকে এইটো কিহৰ লগত জড়িত ল অফ ৰেডিনেছ ল অফ ইফেক্ট ল অফ এক্সাৰচাইজ নে ল অফ কণ্টিনিউটি গতিকে আপোনালোকে চুজ কৰক শুদ্ধ উত্তৰটো হ'ব ল অফ ৰেডিনেছ ৰেডি নোহোৱালৈকে আপুনি যিমান যি কৰিলেও ষ্টুডেণ্টক আপুনি বহুত চেষ্টা কৰিছে কিন্তু তেওঁ যদি নিজে ৰেডি নহয় তেতিয়াহ'লে সেইটো কাম নাই নেক্সট লাৰ্ণিং ইজ কি লাৰ্ণিংটো কি হয় চিম্পল এণ্ড গ'ল অৰিয়েণ্টেড চিম্পল এণ্ড ইউনিভাৰ্চেল কমপ্লেক্স এণ্ড ইনএক্টিভ কমপ্লেক্স এণ্ড এক্টিভ 12 নম্বৰটো কোনটো শুদ্ধ উত্তৰ হ'ব আপোনাৰ মতে চুজ কৰক শুদ্ধ উত্তৰ মই কৈছোঁ লাৰ্ণিং ইজ কমপ্লেক্স হয় জটিল হয় আৰু বহুত এক্টিভ হ'ব লাগিব লাৰ্ণিং প্ৰক্ৰিয়াত নেক্সট দ্য পাৰ্চন হু ফিলছ লাইং ইজ বেড won't lie this kind of motivation is what এজন ব্যক্তি তেওঁ যদি এইটো অনুভৱ কৰে যে মিছা কথা কোৱাটো বেয়া কথা সেইবাবে তেওঁ মিছা কথা নকয় গতিকে এনে ধৰণৰ অনুপ্ৰেৰণা কি বুলি কয় ইন্ট্ৰিনজিক মটিভেশ্যন এচিভমেণ্ট মটিভেশ্যন এক্সট্ৰিনজিক মটিভেশ্যন আৰ্টিফিচিয়েল মটিভেশ্যন তো শুদ্ধ উত্তৰ হ'ব 1 ইন্ট্ৰিনজিক মটিভেশ্যন বুলি কোৱা যাব ইয়াক ইন্ট্ৰিনজিক নেক্সট প্ৰশ্ন দ্য কনচেপ্ট অফ লেটিটিউডছ এণ্ড লংগিটিউডছ আৰ এক্সাম্পলছ অফ দিছ কনচেপ্ট লেটিটিউড আৰু লংগিটিউড এই দুটা যিটো কনচেপ্ট আছে এই দুটা কনচেপ্টটো কিহৰ উদাহৰণ হয় চিম্পল কংক্ৰিট এবষ্ট্ৰেক্ট কমপ্লেক্স ANC BND CND 14 আপোনাৰ শুদ্ধ উত্তৰটো হ'ব CND এইটো শুদ্ধ উত্তৰ এবষ্ট্ৰেক্ট আৰু কমপ্লেক্স নেক্সট প্ৰশ্নলৈ যাওঁ This theory states that similarity of contents or similarity of methods promotes transfer of learning. Similarity of contents আৰু similarity of method এই দুটা যিটো আছে কনচেপ্ট বা থিয়ৰী এইটোৱে ট্ৰান্সফাৰ অফ লাৰ্ণিংটোক প্ৰমোট কৰে বুলি কৈছে গতিকে ইয়াত কোনটো থিয়ৰীৰ কথা কোৱা গৈছে 15 আপোনাৰ শুদ্ধ উত্তৰ হ'ব 2 থিয়ৰী অফ আইডেন্টিকেল এলিমেণ্টছ উপায় নাই গতিকে অলপমান ডিষ্টাৰ্ব হ'ব আজি নেক্সট কুৱেশ্যন টাৰ্মিনেশ্যন অফ দ্য আনকণ্ডিশ্যনেল ষ্টিমুলাছ আফটাৰ কণ্ডিশ্যনিং লিডছ টু what টাৰ্মিনেশ্যন অফ দ্য আনকণ্ডিশ্যনেল ষ্টিমুলাছ আফটাৰ কণ্ডিশ্যনিং লিডছ টু what গতিকে এই প্ৰশ্নৰ উত্তৰটো কি হ'ব কৈছে ৰিইনফৰ্চমেণ্ট স্পণ্টেনিয়াছ ৰিকভাৰী এক্সটিনশ্যন জেনেৰেলাইজেশ্যন শুদ্ধ উত্তৰ হ'ব আপোনাৰ 3 সেয়া হৈছে এক্সটিনশ্যন টাৰ্মিনেশ্যন অফ দ্য আনকণ্ডিশ্যনেল ষ্টিমুলাছ আফটাৰ কণ্ডিশ্যনিং লিডছ টু এক্সটিনশ্যন তাৰ মানে আৰু লুপ্তপ্ৰায় হৈ যায় নেক্সট দ্য সাইকোলজিষ্ট হু ফাৰ্ষ্ট ডেছক্ৰাইব দ্য ফিগাৰ গ্ৰাউণ্ড ৰিলেশ্যনশ্বিপ সেইজন সাইকোলজিষ্ট যি প্ৰথমবাৰৰ বাবে ফিগাৰ গ্ৰাউণ্ড ৰিলেশ্যনশ্বিপ ডিছকাছ কৰিছিল তেওঁ কোন আছিল এডগাৰ ৰুবিন CL মৰ্গান ৰিচাৰ্ড
জেৰম ব্ৰুনাৰ শুদ্ধ উত্তৰ আপোনাৰ এক এডগাৰ ৰুবিন তাৰপিছলৈ আমি যাওঁ নেক্সট প্ৰশ্ন ট্ৰেচেছ ফৰ্ম ইন দ্য ব্ৰেইন ডিউৰিং দ্য মেমৰি প্ৰচেছ বিভিন্ন ধৰণৰ ট্ৰেচেছ সৃষ্টি হয় বুলি কৈছে ব্ৰেইনত মেমৰি প্ৰচেছত সেইটো কি বুলি কয় নিউৰোগ্ৰামছ নিউৰোমাস্কুলাৰ গ্ৰামছ পলিচমনোগ্ৰামছ ইমেজিং গ্ৰামছ 18:1 হ'ব সেয়া হৈছে নিউৰোগ্ৰামছ নেক্সট প্ৰশ্ন টাইপছ অফ লাৰ্ণিং ইনভলভছ ইন লাৰ্ণিং টাইপ অফ লাৰ্ণিং ইনভলভছ ইন লাৰ্ণিং ষ্টেটছ এণ্ড কেপিটেল ষ্টেটছ আৰু কেপিটেলৰ লগত জড়িত লাৰ্ণিঙক আমি লাৰ্ণিং কৰোঁতে কি লাৰ্ণিং বুলি ইয়াক কোৱা যাব ৰুলছ লাৰ্ণিং জেনেৰেলাইজেশ্যন লাৰ্ণিং প্ৰচিডুৰেল লাৰ্ণিং নে ফেক্টুৱেল লাৰ্ণিং শুদ্ধ উত্তৰ হ'ব ইয়াক ফেক্টুৱেল লাৰ্ণিং বুলি ক'ব নেক্সট One of the following does not belong to affective domain. তলৰ এটা affective domainত নোসোমায় responding, valuing, understanding, characterization শুদ্ধ উত্তৰ হ'ব 3 understanding ইয়াত নোসোমায় নেক্সট প্ৰশ্ন The author of the book হোমস্কুলিং বুলি এটা কিতাপ আছে বিখ্যাত কিতাপ এই কিতাপটো কোনে লিখা 21 আপোনাৰ শুদ্ধ উত্তৰ কি হ'ব গিজুবাই জন হল্ট মাকাৰেনকো পলো ফ্ৰেৰী শুদ্ধ উত্তৰ হ'ব জন হল্ট নেক্সট প্ৰশ্ন এন ইনফেণ্ট বয়জ ৰেকগনিশ্যন অফ হিজ মাডাৰ এমং আদাৰ ফেমিলি মেম্বাৰ্ছ দিছ লাৰ্ণিং বিলংছ টু ৱাট এটা একেবাৰে শিশু মানে ইনফেণ্ট আৰু যে জন্ম হৈ আৰু বেছিদিন হোৱা নাই গতিকে সেই ইনফেণ্ট বয়ে ফটককৈ নিজৰ মাকক চিনি পায় অন্যান্য পৰিয়ালৰ মাজৰ পৰা গতিকে এই লাৰ্ণিংটোক আমি কি লাৰ্ণিং বুলি ক'ব পাৰোঁ ভাৰ্বেল লাৰ্ণিং পাৰচেপচুৱেল লাৰ্ণিং কনচেপচুৱেল লাৰ্ণিং নে ডিছক্ৰিমিনেশ্যন লাৰ্ণিং 22 হ'ব 4 সেয়া হ'ব ডিছক্ৰিমিনেশ্যন লাৰ্ণিং The Prime Minister of India who launched the Digital India program কোনজন প্ৰাইম মিনিষ্টাৰে ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰাম লঞ্চ কৰিছে মনমোহন সিং বাজপেয়ী নৰেন্দ্ৰ মোদী ইন্দিৰা গান্ধী 23 এইটোতো আমি জানোৱে বাৰু সকলোৱে নৰেন্দ্ৰ মোদী নেক্সট ওৱান অফ দ্য ফলোইং ইজ নট এন এবষ্ট্ৰেক্ট কনচেপ্ট তলৰ এটা কনচেপ্ট এবষ্ট্ৰেক্ট কনচেপ্ট নহয় জাষ্টিছ অনেষ্টি ছেকেণ্ড গ্ৰীণ কালাৰ কোনটো হ'ব 24 আপোনাৰ গ্ৰীণ কালাৰটো এবষ্ট্ৰেক্ট কনচেপ্ট নহয় বাকি কিন্তু জাষ্টিছ অনেষ্টি ছেকেণ্ড এইবোৰ আপুনি এবষ্ট্ৰেক্ট কনচেপ্টত ভৰাব পাৰে নেক্সট ওৱান অফ দ্য ফলোইং বিলংছ টু ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ তলৰ এটা যিটো কম্পিউটাৰ ইয়াত আছে জেনেৰেশ্যন সেইটো ফাৰ্ষ্ট জেনেৰেশ্যন লগত জড়িত কোনটো হ'ব EDVAL CDC 1604 IBM 1401 IBM 1620 25ৰ শুদ্ধ উত্তৰ এইটো ইয়াত বোলে এইটো প্ৰশ্নটো অলপ খেলি মেলি গতিকে এই প্ৰশ্নটো আমি নলওঁ নেক্সট হলে যাওঁ এইটো কম্পিউটাৰৰ লগত জড়িত প্ৰশ্ন IPB বুলি ক'লে আমি কি বুজো IPB ইকুৱেল টু what 26 শুদ্ধ উত্তৰ হ'ব 1024 টেৰাবাইট তাৰপিছত VSNL কেতিয়া VSNL এইটো BSNL নহয় VSNL কেতিয়া ভাৰতবৰ্ষত লঞ্চ কৰা হৈছিল শুদ্ধ উত্তৰ হ'ব 1995 ইয়াত জিকেৰ প্ৰশ্ন কিছুমান সোমাই গৈছে The term MOOC stands for what? MOOC বুলি এটা বৰ ফেমাছ প্লেটফৰ্ম আছে শিক্ষাতত্ত্ব বা শিক্ষাৰ লগত জড়িত ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব Massive Open Online Courses, Mass Online Open Courses, Mass Online Oriented Courses, Massive Online Opening Courses 28 শুদ্ধ উত্তৰ হ'ব Massive Open Online Courses ইয়াত আপুনি বিভিন্ন ধৰণৰ কোৰ্স শিকিব পাৰিব অনলাইন Next, as per RTE, মানে Right to Education Act 2009, the number of teachers in a school of 40 strength is what? RTI 2009 মতে টিচাৰৰ strength কিমান হ'ব লাগে যদি স্কুলত 40 the number of teacher in a school of 40 strength is what? তো কিমান হ'ব লাগে হেতু
29 শুদ্ধ উত্তৰ হ'ব 2 দুজন হ'ব লাগে যদি 40 ষ্টুডেণ্ট থাকে তেনেকৈ মই বুজি পাইছোঁ যদি কিবা খেলি মেলি হৈছে আপোনালোকে সেইটো ক্লিয়াৰ কৰি ল'ব নেক্সট এজ পাৰ NEP 2020 নতুন শিক্ষানীতি 2020 লগত জড়িত কিন্তু প্ৰশ্ন অহাৰ সম্ভাৱনা বহুত বেছি তাৰ বাবে সেপাৰেটকৈ এটা ভিডিঅ' বনাম ৰিলেটেড টু পেডাগজি As per NEP 2020, the first 5 years of schooling is known as what? NEP 2020 মতে আৰম্ভণিৰ 5 বছৰৰ স্কুলিং আমি কি বুলি ক'ম ফাউণ্ডেশ্যনেল প্ৰিপেৰেটৰী মিডল প্ৰাইমেৰী সেইটো হ'ব ফাউণ্ডেশ্যনেল বুলি আমি ক'ম ফাউণ্ডেশ্যনেল স্কুলিং তাৰপিছত আহিলে ইয়াত আমি এতিয়া ইংৰাজীৰ লগত জড়িত কিছুমান প্ৰশ্ন কৰিবলৈ চেষ্টা কৰিম Read the following passage carefully. The old manuscript locked away for centuries contain a single line. Beware the one who reads this last. The scholars, eager for knowledge, dismiss the warning only to find its meaning too late. The manuscript contains the following what? তো এটা পেছেজ দিয়া কৈছে সেই পেছেজটো পঢ়াৰ পিছত আমাক কৈছে সেই মেনুস্ক্ৰিপ্টত তলৰ কোনটো কথাটো জড়িত হ'ব A hidden treasure map, a mysterious warning, a list of names, নে instructions for a ritual. তো শুদ্ধ উত্তৰটো হ'ব আমাৰ a list of names. Next প্ৰশ্নলৈ যাওঁ Read the following passage carefully. In the deserted library, the only sound was the soft rustling of a single book. Its cover, covered in dust, hinted at a forgotten tale, which, when finally opened, revealed a map to an unknown realm. গতিকে এই পেছেজটো পঢ়িব লাগিব তাৰপিছত কৈছে something was unusual about the book in the library. গতিকে সেই লাইব্ৰেৰীত কিবা এটা অলপ কিতাপৰ লগত জড়িত বস্তু অলপ বেলেগ ধৰণৰ আছিল গতিকে সেইটো কি হয় It was glowing, it had no title, it contained a map, it was missing pages. 32 শুদ্ধ উত্তৰ হ'ব 1 তাৰ মানে it was glowing এটো মানে জিলিকি আছিল Next প্ৰশ্নলৈ যাওঁ next প্ৰশ্ন একে read the following poem carefully A blast of pink upon the sky as the night bids its soft goodbye the first light whispers through the trees bringing day with gentle ease গতিকে ইয়াত এইটো এটা poem হয় এই poemত the blast of pink বুলি এটা লাইন আছে হেতু কিহৰ মেটাফৰ হয় A sunset, the early morning sky, the evening clouds, not the reflection of the sun. 33 শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে the early morning skyক এটো দেখুৱাইছে Next, read the following poem carefully. Yet poemor line dia ase. Waves murmur tales of ancient shores, where time stands still and wisdom soars. In the moon's soft glow, secrets flow, the depths where only dreams can go. Etia আমাক কৈছে the waves in the poem symbolize the following. গতিকে এই কবিতাত যেটো আছে ইয়াত তাতে ওয়েভৰ কথা কৈছে এটো কিহক বুজাইছে modern events Ancient tales and wisdom, future predictions, and physical obstacles. শুদ্ধ উত্তৰ হ'ব physical obstacles of জনাইছে obstacles তাৰ মানে বাধা During a meeting, you want to get clarification on a point someone made. এটা মিটিঙত আপুনি clarification বিচাৰিছে কোনোবা কিবা এটা point ৰাখোতে Identify the best way to ask for clarification. তো যেতিয়া আপুনি clarification বিচাৰিবলৈ চেষ্টা কৰিব তেতিয়া তলৰ কোনটো লাইনটো ভালকৈ মানে কোনটো বেষ্ট ৰাস্তা হ'ব I didn't understand a thing you just said. Your speech is boring. I don't need clarification. I know everything. I am able to understand everything. Your point doesn't make sense to me. Better luck next time. Could you please explain that point again? I want to make sure I understand. 35 or kunto huddha uttor hobo 35 or 2 hobo. I don't need clarification. I know everything. I am able to understand everything. Yet কৈছে ইয়াত কি কৈছে এইটো কিন্তু মই যেটো উত্তৰ পাইছিলো এইটো বুলি ক'লে 2 বুলি ক'লে কিন্তু শুদ্ধ উত্তৰটো মোৰ হিচাপত ইয়াতো কৈছে যে ক্লেৰিফিকেশন বিচাৰিছে হা তো তেতিয়াহলে মোৰ হিচাপত এইটো হ'ব Could you please explain that point again? I want to make sure I understand. গতিকে আজিৰ ভিডিঅ'ত ইয়াতে সামৰিছোঁ ধন্যবাদ
প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল শিতানৰ বাবে বহুকেইটা বিষয় আমি অলৰেডি ডিছকাছ কৰিছোঁ। এই ভিডিঅ'টিত আমি অসমৰ লগত জড়িত GI প্ৰডাক্ট বিষয়ে জানিবলৈ চেষ্টা কৰিম। GI প্ৰডাক্ট মানে হৈছে জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ বা ইণ্ডিকেশ্যন। GI টেগ বা GI প্ৰডাক্ট যদি কোনো এটা বস্তুক সেই ৰেকগনিশ্যনটো দিয়া হয় তেতিয়া এইটো বুজায় যে সেই বস্তুটো অকল সেই ঠাইৰ লোকেহে বা সেই সংস্কৃতি বা সেই সমাজৰ লোকেহে উৎপাদন কৰিব পাৰিব। তাৰ বাহিৰে বেলেগে যদি তাক উৎপাদন কৰে তেতিয়াহ'লে সেইটো দণ্ডনীয় হ'ব বা সেইটো কোৰ্ট কেছ কৰি আমি সেই গ্ৰুপটোক সেই কাৰ্যটো বন্ধ কৰিবলৈ ক'ব পাৰিম। বা GI টেগ বুলি ক'লে এনেকুৱা প্ৰডাক্ট যিবোৰ অকল কোনো এক জেগাত পোৱা যায়, কোনো এক সমাজত পোৱা যায়। হয়তো বেলেগে তাক বনাব নোৱাৰে বা নাজানে বা পিছত কপি কৰিব পাৰে, কিন্তু সেইটো কপি কৰিলে সেইটো কেছ দিব পৰা যায়। তো মই যিমান দূৰ জানো ইয়াৰ বিষয়ে মই আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ। আৰু অসমত বৰ্তমানলৈকে কি সামগ্ৰীক GI টেগ দিয়া হৈছে তাৰ বিষয়ে এই ভিডিঅ'টিত মই ডিছকাছ কৰিম। নম্বৰ 1টো হৈছে অসমৰ জাপি। অসমৰ জাপি হেণ্ডিক্ৰাফ্টত পৰে আৰু এইটো নাবাৰ্ডে ছাপোৰ্ট কৰিছিল আৰু তাৰ পৰা ভাৰত চৰকাৰে ইয়াক GI টেগ দিলে। ঠিক আছে। তাৰপিছত আছাম আশ্ৰিকান্দি টেৰাকটা ক্ৰাফ্ট। আছাম আচাৰিকান্দি টেৰাকটা ক্ৰাফ্ট। গতিকে ইয়াকো জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন GI টেগ দিয়া হৈছে, হেণ্ডিক্ৰাফ্ট হয়। তাৰপিছত আছাম মিচিং হেণ্ডলুম প্ৰডাক্ট। অসমৰ লগত জড়িত মিচিং সম্প্ৰদায়ৰ হেণ্ডলুম প্ৰডাক্ট, ইয়াকো GI টেগ দিয়া হৈছে, বেলেগে সেইটো সৃষ্টি কৰিব নোৱাৰে। আছাম বিহু ঢোল, অসমৰ বাপতিসাহোন বিহুৰ ঢোল, সেই ঢোলকো GI টেগ দিয়া হৈছে। আছাম পানী মেটেকা ক্ৰাফ্ট, অসমৰ লগত জড়িত পানী মেটেকা শিল্প। পানী মেটেকাৰ দ্বাৰা বিভিন্ন ধৰণৰ বস্তু তৈয়াৰ কৰে অসমৰ বিভিন্ন ঠাইত। সেই বস্তুটোক যাতে ৰিকগনিশ্যন দিব পাৰে আৰু তাৰ মাৰ্কেটটো যাতে বেলেগে খাব নোৱাৰে বা শেষ কৰিব নোৱাৰে, তাৰ বাবে GI দিয়া হৈছিল আছাম পানী মেটেকা ক্ৰাফ্ট। নেক্সট হাৰ্থেবাৰী মেটেল ক্ৰাফ্ট। হাৰ্থেবাৰী মেটেল ক্ৰাফ্ট বুজি পাইছেই, হাৰ্থেবাৰীটো কাঁহ শিল্পৰ বাবে জনাজাত। গতিকে হাৰ্থেবাৰীৰ মেটেল ক্ৰাফ্টকো GI টেগ দিয়া হৈছে, বেলেগে বা যিকোনো ইণ্ডাষ্ট্ৰীয়ে সেইটো বনাব নোৱাৰে, সেইটো নিয়ম। নেক্সট মাজুলী মাস্ক অফ আছাম। অসমৰ মাজুলী নদীদ্বীপৰ যিটো মুখা শিল্প, সেই মুখা শিল্পটো GI টেগ প্ৰাপ্ত। তো GI টেগৰ লগত জড়িত কিন্তু প্ৰশ্ন অহাৰ সম্ভাৱনা আছে আৰু এনেও এজ এ চিটিজেন আপোনালোকে জানিবই লাগে। তাৰ বাহিৰে 2024তো 2023তো 2022তো প্ৰতি বছৰে বহুতে এপ্লাই কৰে আৰু আমাৰ অসমেও এপ্লাই কৰিছে। 2024ৰ কি পাইছে আপোনালোকে সেইটো কিন্তু চেক কৰিব। তাৰপিছত আছাম মাজুলী মেনুস্ক্ৰিপ্ট পেইণ্টিং। অসমৰ মাজুলীত থকা কিছুমান মেনুস্ক্ৰিপ্ট পেইণ্টিং, মে বি এইটো ৰিলেটেড টু সাঁচিপাত তেনেকুৱা ধৰণৰে হ'ব। আৰু ইয়াত কৈছে যে পেইণ্টিং, হাতেৰে লিখা। মেনুস্ক্ৰিপ্ট মানে সাধাৰণতে হাতেৰে লিখা হয়, হাতেৰে লিখা কিবাকিবি আৰু পেইণ্টিং। তো সেইটো GI টেগ প্ৰাপ্ত। তাৰপিছত বড়োসকলৰ দখনাও একেই হয়, GI টেগ প্ৰাপ্ত। বড়ো এৰী চিল্ক, বড়ো সম্প্ৰদায়ৰ বড়ো লোকসকলৰ এৰী চিল্কো GI টেগ প্ৰাপ্ত।
বড়ো এইটো প্ৰনাউন্সিয়েশ্যন কৰিবলৈ কিন্তু দিগদাৰ হ'ব, মই চেষ্টা কৰিম, ভুল হ'লে ক্ষমা কৰিব। জোৱামগ্ৰা, বড়ো জোৱামগ্ৰা এইটো GI টেগ প্ৰাপ্ত। বড়ো গামছা, বড়োসকলৰ বড়ো লোকৰ গামছা এইটো জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ প্ৰাপ্ত। বড়ো কেৰাদাপিনী, বড়ো কেৰাদাপিনীও GI টেগ প্ৰাপ্ত। বড়ো থৰখা, বড়োসকলৰ থৰখাও GI টেগ প্ৰাপ্ত। বড়ো গংগাৰ দুঞ্জিয়া, বড়ো গংগাৰ দুঞ্জিয়া হয়তো প্ৰনাউন্সিয়েশ্যন সঠিক হোৱা নাই, তাৰ বাবে মই ক্ষমাপ্ৰাৰ্থী। বড়ো গংগাৰ দুঞ্জিয়া মই যেনেকৈ পাৰিছোঁ উচ্চাৰণ কৰিছোঁ, এইটো কিবাৰ লগত জড়িত GI টেগ। তাৰপিছত বড়ো খাম, বড়ো খামো জড়িত, তাৰপিছত মানে প্ৰাপ্ত। বড়ো চেৰজা, তো বড়ো সম্প্ৰদায়ৰ বহুত বস্তু GI টেগ প্ৰাপ্ত, বড়ো চেৰজাও তাৰে অন্যতম। বড়ো চিফুং, বড়োসকলৰ চিফুঙো একেই। বড়ো খাৰদুই এইটো জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ প্ৰাপ্ত। বড়ো গগনা, বড়ো গগনাও GI টেগ প্ৰাপ্ত। বড়ো জথা, বড়ো জথাও GI টেগ প্ৰাপ্ত। গামোচা অফ আছাম, অসমৰ গামোচা প্ৰতিটো ব্যক্তিৰ স্বাভিমান বুলি ক'লেও ভুল নহয়। গামোচা অসমৰ গামোচাও GI টেগ প্ৰাপ্ত, আৰু সেইবাবে যদি কোনো বেলেগ অসমৰ বাহিৰৰ কোম্পানীয়ে যদি সেইটো সৃষ্টি কৰিবলৈ যায়, তেতিয়াহ'লে আমি সেইটো লিগেল একশ্যন ল'ব পৰা যায়। মুগা চিল্ক অফ আছাম, অসমৰ মুগা শিল্পও একেই, এইটো প্ৰাপ্ত হয়। আছাম অৰ্থডক্স, অসমৰ লগত জড়িত কিবা অৰ্থডক্স আছে, এইটো মই এক্সপ্লেইন কৰিব নোৱাৰিম, মই ইয়াৰ বিষয়ে বৰ বেছি অৱগত নহয় দুৰ্ভাগ্যবশতঃ। এইটো আপোনালোকে নিজে চেক কৰি ল'ব। আছাম অৰ্থডক্স এইটো GI টেগ প্ৰাপ্ত। মুগা চিল্ক অফ আছাম, মুগা চিল্ক অফ আছাম লগ'টো এইটো GI টেগ প্ৰাপ্ত। আছাম কাৰ্বি আংলং জিঞ্জাৰ, অসমৰ কাৰ্বি আংলঙত এটি বিশেষ ধৰণৰ আদা পোৱা যায়, সেই আদাটো GI টেগ প্ৰাপ্ত। গতিকে সেই আদাৰ গুণাগুণ বেলেগ, তাৰ ভেল্যু বেলেগ। তেজপুৰৰ লিচি, মানে তেজপুৰৰ লিচুও বহুত মানে জনপ্ৰিয়, সকলোৱে জানে, সেয়াও GI টেগ প্ৰাপ্ত। জহা ৰাইচ অফ আছাম, অসমৰ জহা ধান, জহা চাউল, ইয়াততো ৰাইচ হ'ব, চাউল, জহা ৰাইচো GI টেগ প্ৰাপ্ত। গতিকে জহা জহা গোন্ধাইছে বুলি বিভিন্ন ধৰণৰ লোকবাদ আছে। তাৰপিছত বোকা চাউল, বোকা চাউলৰ বিষয়ে চাগে নিশ্চয় গম পায়। বোকা চাউলটো কোমল চাউলৰে এটা অংগ, য'ত আমি মাত্ৰ ভিজাই থ'লে নেক্সট দিনাখন সেইটো খাব পাৰোঁ, নেক্সট দিনাও নহয়, মানে ফটককৈ সেইটো খাব পৰা যায়। তাৰপিছতে অসমৰ প্ৰিয় কাজি নেমু, কাজি নেমু নহ'লে নহয়েই অসমৰ বহু লোকৰ, গতিকে কাজি নেমু GI প্ৰাপ্ত। তাৰপিছত চকুৱা ৰাইচ অফ আছাম, অসমৰ চকুৱা ৰাইচ চাউল, এয়াও GI টেগ প্ৰাপ্ত। জুদিমা, জুদিমা হৈ গ'ল এটি অসমৰ লাওপানী দৰে। জুদিমা হৈছে ডিমাছাসকলৰ চাগে খুব সম্ভৱ, মই চিয়'ৰ নহয়, মই পাহৰিছোঁ, মোৰ হিচাপত সেইটোৱে হয়। ডিমাছাসকলৰ মানে ৰাইচ বিয়েৰ, সেইটো জুদিমা চাউলৰ পৰা বনোৱা, এইটো লাওপানী বুলি কৈছোঁ আৰু আমি নিজে বুজিবলৈ, তো তেওঁলোকে লাওপানী নকয়, তেওঁলোকে কয় জুদিমা, এইটো খুবেই বিখ্যাত। আৰু অৰুণাচল প্ৰদেশ চিংফো ফালাপ, অৰুণাচল প্ৰদেশৰ চিংফো ফালাপ মানে এসময়তো অসমৰে পাৰ্ট আছিল নেফা, আৰু এতিয়াও মাৰ্ঘেৰিটাত তিনিচুকীয়াত বহুত চিংফো লোক আছে। তো চিংফোসকলে তেওঁলোকৰ নিজা চাহ সৃষ্টি কৰিছিল তেওঁলোকৰ, আৰু তেওঁলোকৰ পৰাই, মই নামটো মনত নাই অহা, হয়তো ৰবাৰ্ট ব্ৰুচ চাগে আছিল যিজন ইংলিছ ব্যক্তি, তেওঁ চিংফোসকলৰ পৰাই চাহৰ বিষয়ে সম্ভেদ পাইছিল, আৰু চিংফো ফালাপ মানে চিংফো ভাষাত চাহ হয়, গতিকে সেই চিংফো চাহটো অলপ ইউনিক হয়, বেলেগ হয়, সেই চিংফো চাহটো GI টেগ প্ৰাপ্ত। এইটো অৰুণাচল প্ৰদেশতো প্ৰাপ্ত আৰু অসমতো প্ৰাপ্ত GI টেগ। তো 2024 চনৰ বা 23 চনৰ আছিল চাগে, মই সেইবোৰ কালেক্ট নকৰিলোঁ, মই মাত্ৰ ইয়াত
কিছুমানৰ কথা ডিছকাছ কৰিলোঁ ৰিচেণ্টৰ কথা প্লিজ আপোনালোকে গুগলত চাব আৰু পিছত মই নিশ্চয় সেইটো MCQ ৰূপত আনিম আৰু আশা কৰিম এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে কিছু নতুন কথা গম পালে যদি অলৰেডি গম পায়ে আছিল তেতিয়াহ'লে আৰু ৰিভিজন হৈ গ'ল বুলি আশা কৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে ইংৰাজী বিষয়ৰ লগত জড়িত বহুতো MCQs অলৰেডি ডিছকাশ্যন কৰা হ'ল এই ভিডিঅ'টিত আমি ফ'কাছ কৰিম ভকেবুলাৰীত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ খুচৰি চালে এইটো কথা গম পোৱা যায় যে তাত ভকেবুলাৰী ৰাইট ভকেবুলাৰী ফিল আপ কৰিবলৈ প্ৰশ্ন আহে বহুত প্ৰশ্ন আমি দেখা পাওঁ তো সেই কথাকে লক্ষ্য ৰাখি এই ভিডিঅ'টিত মই মাত্ৰ ভকেবুলাৰী ফিল ইন দ্য ব্লেংক প্ৰশ্ন আনিছোঁ আৰু এইকেইটাকে প্ৰেক্টিছ কৰি আমি ইয়াৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হ'ল দ্য চাইণ্টিষ্ট গ্ৰাউণ্ড ব্ৰেকিং ডিছকভাৰী ৱাজ মেট উইথ বোথ এক্সাইটমেণ্ট এণ্ড ডেছ ফ্ৰম দ্য একাডেমিক কমিউনিটি চাইণ্টিষ্টজনৰ যিটো আলোড়ন সৃষ্টি কৰা ডিছকভাৰী আছিল সেইটো বহুত এক্সাইটমেণ্টতো মানুহবোৰে ল'লে আৰু বহুত কোনটোত ল'লে ইনডিফাৰেঞ্চ স্কেপটিচিজম ৰেজিগনেশ্যন নে ৰেভাৰেঞ্চ ফ্ৰম দ্য একাডেমিক কমিউনিটি শিক্ষা লগত জড়িত সমাজৰ পৰা তো শুদ্ধ উত্তৰ হ'ব স্কেপটিচিজম মানে হৈছে ডাউট যেতিয়া মানুহে বহুত বেছি ডাউট কৰে প্ৰতিটো কথাতে ডাউট কৰে তাক কয় স্কেপটিচিজম নেক্সট প্ৰশ্ন ডিছপাইট দ্য টিমছ বেষ্ট ইফৰ্টছ দ্য নেগচিয়েশ্যনছ ৰিমেইন এট এন ডেছ এণ্ড ন' প্ৰগ্ৰেছ ৱাজ মেড ডিছপাইট দ্য টিমছ বেষ্ট ইফৰ্ট দ্য নেগচিয়েশ্যনছ ৰিমেইন এট এন ডেছ এণ্ড ন' প্ৰগ্ৰেছ ৱাজ মেড কি হ'ব ইম্পাছে এপিটম ক্ৰেচেণ্ডো ইনচেপশ্যন শুদ্ধ উত্তৰ হ'ব ইম্পেছে মানে হৈছে বাধা ডেডলক বুলিও কয় নেক্সট দ্য অথৰ্ছ লেটেষ্ট নভেল ৱাজ so that even avid readers found it hard to finish captivating verbose prolific laconic the author's latest novel was so verbose হ'ব মানে বহুত বেছি তাত মানে শব্দ জটিল কৰিছে শব্দ কম ইউজ কৰা শব্দ টান শব্দ ইউজ কৰা ক'ব wordy বা verbose Next, the CEO's Chief Executive Officer's speech was filled with this that inspired confidence among the employees. Platitudes, assurances, condemnations, ne grievances. শুদ্ধ উত্তৰ হ'ব assurances. তাৰ মানে মানুহক assure কৰা, নিশ্চিত কৰোৱা বা তেওঁলোকক আশা দিয়া যে এনেকুৱাই হ'ব. Next, her approach to solving the problem was considered by her peers who preferred more traditional method. তাইৰ যিটো problems solving কৰা এটা approach বা method সেইটো consider কৰা হৈছে by her peers who preferred more traditional methods. Avant-garde, banal, tedious মানে boring, orthodox শুদ্ধ উত্তৰ হ'ব avant-garde মানে বৰ বেলেগ ধৰণৰ মানে যিটো আগত কেতিয়াও হোৱা নাই Next, in his speech, the politician employed a great deal of dash to appeal to the emotions of the audience. Rhetoric hobo ne austerity ne candor ne empathy. To tak kobo tak kobo rhetoric. Char mane hoise persuasive language. Mane enekwa bhasha শব্দ বাক্য ব্যৱহাৰ কৰা যাৰ দ্বাৰা মানুহ বিশ্বাস কৰিবলৈ বাধ্য হয় যে মই যদি চৰকাৰত আহোঁ মই যদি মন্ত্ৰী হওঁ মই এইটো কৰিমেই বিশ্বাস ৰাখক তেনেকুৱা কোৱা হ'ব rhetoric next the company's attempts to dash the environmental impact of its operations have been met with criticism for being insufficient কোম্পানীৰ যেটো attempt আছিল the environmental impact of its operations have been met with criticism for being insufficient মানে environmental প্ৰভাৱৰ লগত জড়িত হেতু মানুহে বহুত ক্ৰিটিসাইজ কৰিলে আৰু বহুত insufficient বুলি ক'লে কোনটো খাব
এক্সাৰবেট মিটিগেট জেনেৰেট একুমুলেট তো এইটো হ'ব মিটিগেট মানে কম কৰা মিটিগেট মানে নেক্সট দ্য লয়াৰ্ছ আৰ্গুমেণ্ট ৱাজ ডিম ডেছ এজ ইট ৰিলাইড মোৰ অন ইম'চনেল আপিল দেন ফেক্টুৱেল এভিডেন্স লয়াৰজনৰ যিটো তৰ্ক আছিল তাক মানে কি কোৱা হ'ল কজেণ্ট স্পুৰিয়াছ ৰিগৰাছ কনক্লুচিভ কাৰণ সেইটো ভাৱনাত বেছি আছিল আৰু তথ্যত কম আছিল তো কোনটো হ'ব কজেণ্ট স্পুৰিয়াছ ৰিগৰাছ কনক্লুচিভ এইটো হ'ব স্পুৰিয়াছ মানে ভুল বুলি কোৱা হ'ল এইটো স্পুৰিয়াছ নেক্সট দ্য হিষ্ট্ৰিয়ানছ ৱৰ্ক ৱাজ ক্ৰিটিচাইজ ফৰ ইটছ লেক অফ কেয়াৰফুলনেছ ইন ভেৰিফাইং প্ৰাইমেৰী চ'ৰ্চেছ দ্য হিষ্ট্ৰিয়ানছ ৱৰ্ক ৱাজ ক্ৰিটিচাইজ ফৰ ইটছ লেক অফ কি হ'ব ডিলিজেন্স নভেলটি নিগলেক্ট নে কমপ্লায়েন্স শুদ্ধ উত্তৰ হ'ব ডিলিজেন্স মানে হৈছে সাৱধানতা যেটো তেওঁ অৱলম্বন নকৰিলে নেক্সট দ্য sudden rise in food prices caused considerable deaths among the lower income households the sudden rise in food prices ফটককে ফুড প্ৰাইচটো বৃদ্ধি হৈ যোৱা পিছত এৰ ডেথ হৈ গ'ল lower income householder মাজত alleviation prosperity discontent jubilation শুদ্ধ উত্তৰ হ'ব discontent next the professor's explanations were so professor explanation to des asil obfuscating cogent verbose ambiguous কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব cogent আছিল যে complex concept to simple যেন লগা হ'ল Next, as the artist grew older, his paintings became increasingly focusing on themes of solitude and loss. Exuberant, melancholic, vivacious, ne kundu hobo, ne whimsical. Eto hobo melancholic. Next, the diplomat's death prevented the tense negotiation from escalating into a full-blown conflict. Apathy, tact, insolence, indifference. শুদ্ধ উত্তৰ হ'ব tact মানে তেওঁৰ মানে যেটো কৌশল আছিল হেতুৱে The young prodigies dash in the field of mathematics earn her a scholarship at a prestigious university. Incompetence, mediocrity, prowess নে ambiguity. শুদ্ধ উত্তৰ হ'ব prowess মানে তাৰ যে দক্ষতা তাক prowess. Next, during the trial, the witness's testimony was considered dash due to inconsistencies in her statements. Reliable, credible, dubious, ne comprehensive. Next, uttor hobo dubious. Next, the scientist's groundbreaking discovery was met with both excitement and dash from the academic community. Eto ami apni discuss korisilu, eto hobo skepticism. তাৰ পিছত কিছুমান ডিসকাস কৰাবোৰ আমি পুনৰ ডিসকাস কৰিব নাই বিচৰা তো আমি অলপ নতুন আৰু যেটো আমি আগত ইউজ কৰা নাই ব্যৱহাৰ কৰা নাই হেতু ইউজ কৰিম মানে হেতু ডিসকাস কৰিবলৈ চেষ্টা কৰিম ওকে তাৰ পিছত আমাৰ নেক্সট প্ৰশ্নলৈ যাওঁ ওকে অলপ ধৈৰ্য ধৰি দিব okay his sudden resignation created a dash in the organization leaving many responsibilities unattended void hobo peak hobo closure hobo surplus hobo it hobo void next the CEO's speech was meant to dash confidence among the investors undermine instill diminish betray it hobo instill মানে লাহে লাহে কৈ প্ৰতিষ্ঠা কৰা She has this habit of organizing her desk before starting any task which helps her stay focused fickle methodical chaotic impulsive it was methodical মানে systematic He was dashed to attend the meeting because of a prior commitment reluctant keen jealous eager it was reluctant মানে মন নাই আৰু The company's desk growth surprise industry analyst মই পুনৰ কৈছো pronunciationটো এবাৰ আপোনালোকে চেক কৰিব who had expected a downturn exponential erratic gradual sluggish শুদ্ধ উত্তৰ হ'ব exponential তাৰ মানে বহুত হুনকালে বহুত বেছি বৃদ্ধি হোৱা her explanation was so that
so that even those new to the subject could understand convoluted, lucid, ambiguous, perplexing. Lucid হ'ব মানে clear, স্পষ্ট. To dash his point, the lawyer presented additional evidence in court. Refute, substantiate, challenge, dismiss. এইটো হ'ব substantiate মানে support with proof মানে এনেকুৱাকৈ support কৰা য'ত মানে proofও থাকে. Next, the politician's speech was filled with, এটা আমি ডিছকাছ কৰিছিলোঁ, rhetoric. তাৰপিছত the book was an dash account of the events free from any bias or personal opinions. That কি হ'ব objective, subjective, distorted, ambiguous. এইটো হ'ব objective, unbiased. The child's dash curiosity led him to ask many questions about how things work. এইটো হ'ব apathetic, innate, artificial নে sporadic. শুদ্ধ উত্তৰ হ'ব innate. During the recession, the company had to dash many employees to reduce cost. এইটো কি হ'ব recruit, retain, lay off, transfer. এইটো হ'ব lay off মানে চাকৰিৰ পৰা মানে আঁতৰাই দিয়া, lay off বুলি কয়. His actions were completely dash, showing no regard for the rules or safety of others. Reckless, prudent, cautious, diligent. এইটো হ'ব reckless মানে careless. নেক্সট নাই, গতিকে আমাৰ যিমানখিনি আছিল আমি ডিছকাছ কৰিলোঁ. আশা কৰোঁ নতুন কিবা এটা শিকিবলৈ পালে আৰু ইয়াৰ লগত জড়িত অন্যান্য কথাও আপোনালোকে চাব. আৰু ভকেবুলাৰী ফিল ইন দ্য ব্লেংক কৰিবলৈ হ'লে নিউজ পেপাৰ পঢ়িলে বেছি ভাল হয়. মইতো কওঁ আছাম ট্ৰিবিউন নিউজ পেপাৰটো যদি আপোনাৰ হাতত পইচা আছে অনলাইন কিনিব পাৰি, সেইটো পঢ়িব লাগে যিমান পৰা যায়. নতুন শব্দও শিকিব, কেনেকৈ চেণ্টেন্সটো খাপ খাব সেইটোও শিকিব. তো বহুত কথা শিকিব, নিউজো গম পাব, কাৰেণ্ট এফেয়াৰ. ধন্যবাদ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে আমি বহুকেইটা চিলেবাছৰ লগত জড়িত বিষয় ডিছকাশ্যন কৰিছোঁ. আৰু আজিৰ এই ভিডিঅ'টিত আমি ডিছকাশ্যন কৰিম জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ শিতানত থকা 10 নম্বৰ প্ৰশ্নৰ লগত জড়িত কেইটামান কথা. আৰু যিহেতু কাৰেণ্ট এফেয়াৰ হৈছে বহুত এটা ডাইনামিক বস্তু, প্ৰতিদিনে এইটো চেঞ্জ হৈ থাকে, কিন্তু তাৰে ভিতৰত কিছুমান এনেকুৱা বিশেষ গুৰুত্বপূৰ্ণ খবৰ থাকে যিবোৰ সকলো ব্যক্তিয়ে জনা উচিত. আৰু আপোনালোকেতো এজ এ টেট এছপাইৰেণ্ট জানিবই লাগে সেইটো. গতিকে তাৰে কিছুমান গুৰুত্বপূৰ্ণ কথাসমূহ এই ভিডিঅ'টিৰ দ্বাৰা আমি জানিবলৈ চেষ্টা কৰিম. আৰু হয়তো ইয়াৰ লগত জড়িত কেইটামান প্ৰশ্ন বা কিছু প্ৰশ্ন আমি এক্সামত পাব পাৰোঁ. কিন্তু এইটো কথাও ঠিক যে মাত্ৰ 10 মাৰ্কহে আছে. গতিকে কাৰেণ্ট এফেয়াৰত আমি বৰ বেছি ফ'কাছ কৰিও লাভ নাই. মানে যিমান পাৰোঁ ফ'কাছটো কৰিব লাগে, কিন্তু য'ত আমি মাৰ্কছ পোৱা চান্সটো বেছি থাকে, যেনে আছাম এণ্ড ইটছ পিপল বা পেডাগজি বা ইংৰাজী, তাত আমি বেছি ফ'কাছ দিব লাগে. কাৰণ বোলে আপুনি বাকীবোৰত কম ফ'কাছ দি ইয়াত বেছি ফ'কাছ দিলে এইটো কিন্তু আপোনাৰ বাবে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে. গতিকে বেলেঞ্চ কৰি চলিবলৈ আপোনালোকে শিকিব লাগিব. বাৰু যি কি নহওক আমি আৰম্ভ কৰোঁ. প্ৰথমটো হৈছে আমাৰ অসমৰ লগত জড়িত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ. অসম চৰকাৰে কিছুদিন পূৰ্বে ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট চলোৱা কথা কৈছিল. মানে ৱেটলেণ্ড মানে আমি বিল বুলি ক'ব পাৰোঁ. বিল মানে বহুত এনেকুৱা বিল আছে, যেনে মাগুৰী মতাপুং তেনেকুৱা বিল আছে, আৰু দ্বীপৰ বিল আছে, য'ত আমাৰ অসমৰ যিবোৰ প্ৰাকৃতিক সম্পদ, জলাশয় বুলিও আমি ক'ব পাৰোঁ, বহুতখিনি আমাৰ সম্পদ তাত আছে. কিন্তু বিভিন্ন কাৰণত মানুহৰ আগ্ৰাসন হ'ব পাৰে, আৰু তাৰপিছত এনভাইৰমেণ্টেল প্ৰব্লেম হ'ব পাৰে, যাৰ বাবে আজিকালি হয়তো শুকাই গৈছে, নহ'লে মানে হেঁতৰ যিটো এৰিয়া সেইটো নাইকিয়া হৈ গৈছে. সেইবোৰক যাতে পুনৰ জীৱন দিব পাৰে তাৰ বাবে অসম চৰকাৰে ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট চলাইছে, মানে চলোৱা কথা কৈছে. ইয়াৰ বিশেষ উদ্দেশ্যটো হ'ব 129টা ৱেটলেণ্ড, যিমানবোৰ ৱেটলেণ্ড আছে, বিল আছে গোটেই আমাৰ অসমৰ চাৰিওফালে, সেই গোটেইকেইটা মানে যিবোৰ হয়তো এতিয়া মানে যাৰ অৰ্ধমৃত্যু হৈছে, নহ'লে যাৰ মানে দশা বহুত বেয়া,
সেইবোৰক এতিয়া প্ৰটেকশ্যন দিয়াৰ কথা কৈছে। এইটো বৰ ভাল পদক্ষেপ বুলি ময়ো ক'ম। 129টা ৱেটলেণ্ড, হয়তো প্ৰশ্ন দিব পাৰে যে কেইটা ৱেটলেণ্ড। ইয়াৰ প্ৰমুখ উদ্দেশ্যটো আমি ডিছকাছ কৰিলোঁ। বেনিফিটটো কি হ'ব? ডাইভাৰ্চিটি বৃদ্ধি হ'ব, ৱাটাৰ কোৱালিটি ভাল হ'ব, আৰু হয়তো সেইবোৰৰ মাজেৰে যদি মানুহে তাত ভ্ৰমণ কৰিবলৈ যায়, সেই জলাশয় চাবলৈ বা তাত সেই জলাশয় উপভোগ কৰিবলৈ, তেতিয়া মানুহৰ উপাৰ্জনো ক'ৰবাত নহয় ক'ৰবাত হ'ব। তাৰপিছত ফাণ্ডিংটো 250 কোটি বুলি কৈছে এই প্ৰজেক্টটোৰ কাৰণে। হয়তো প্ৰশ্ন দিব পাৰে যে সেই প্ৰজেক্টটোৰ নাম কি, তেতিয়া আপোনালোকে ক'ব ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট। তাৰপিছত 2024 চনৰ পৰা 2027 চনৰ ভিতৰত শেষ কৰাৰ কথা কৈছে। 250 কোটি টকা এই প্ৰজেক্টৰ বাবে দিছে। তাৰপিছত এইটো খুব বেছি পুৰণি নিউজ নহয়, কাৰেণ্ট এফেয়াৰত থকা ঘটনা। কম্প্ৰেছ বায়'গেছ প্লেণ্ট বনোৱা কথা কৈছে। লঞ্চ বাই প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে এইটো লঞ্চ কৰিছিল, কম্প্ৰেছ বায়'গেছ প্লেণ্ট। ইয়াৰ প্ৰমুখ উদ্দেশ্য হ'ল ক্লিন এনাৰ্জি আৰু ৰিডিউচ ডিপেণ্ডেঞ্চ অন ফচিল ফিউল। তাৰমানে অসমত কিমান সম্ভাৱনা আছে যে মাটিৰ তলৰ পৰা তেল ওলোৱাতকৈ ঘাঁহৰ পৰা, বিশেষ কিছুমান প্লেণ্টৰ পৰা যাতে আমি ৰিফাইন কৰি তেল উলিয়াব পাৰোঁ, তাৰ বিষয়ে কাম কৰিব এইটো, আৰু যাক ক্লিন এনাৰ্জি বুলি কোৱা যাব, যেনে ইথনেল টাইপ আৰু তেনেকুৱা আৰু বহুত আছে, যিটো মানে ফচিল ফিউল নহয়। ফচিল ফিউলটো হৈছে যি মানে আমি মাটিৰ তলৰ পৰা উলিয়াই আনো, সেইবোৰে কিন্তু আমাৰ মাটিৰ মানে তলৰ বহুতখিনি বস্তুটো মানে নাইকিয়া কৰি পেলাইছে। সেইটো মানে নহ'বলৈ এই কামটো কৰি গৈছে। 1500 কেজি পাৰ ডে কম্প্ৰেছ বায়'গেছ ওলোৱা কথা মানে এইটো চিন্তা কৰিছে। এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব, ৰিডিউচ গ্ৰীণ হাউচ গেছো কমিব, চাকৰিও সৃষ্টি হ'ব। গতিকে কম্প্ৰেছ বায়'গেছ প্লেণ্ট এইটো প্ৰশ্ন হ'ব পাৰে। নেক্সটটো হৈছে মেণ্ডেটৰী মুছলিম মেৰিজ ৰেজিষ্ট্ৰেশ্যন। মুছলিম সম্প্ৰদায়ৰ বিবাহৰ লগত জড়িত এটা নিয়ম অসম চৰকাৰে উলিয়াইছিল, আৰু সেই নিয়মটো আছিল যে এতিয়াৰ পৰা মুছলিম সম্প্ৰদায়ৰ বিবাহ সেইটো পঞ্জীয়ন কৰাটো বাধ্যতামূলক। সেই বিলটোৰ নাম হৈছে আছাম মুছলিম মেৰিজ ৰেজিষ্ট্ৰেশ্যন বিল 2024। গতিকে ইয়াৰ লগত জড়িত প্ৰশ্ন আপোনালোকে পাব পাৰে। ইয়াৰ প্ৰমুখ উদ্দেশ্যটো হৈছে যাতে বাল্য বিবাহ বন্ধ কৰিব পাৰে, আৰু বহু বিবাহ পলিগেমি সেইটো বন্ধ কৰিব পাৰে, আৰু যাতে মহিলাৰ অধিকাৰ তাকো সংৰক্ষণ কৰিব পাৰে। প্ৰভিজন কৈছে মেণ্ডেটৰী ৰেজিষ্ট্ৰেশ্যন উইদিন 30 days অফ মেৰিজ। বিয়া পতাৰ এমাহৰ ভিতৰতে আপোনালোকে মানে এই মেৰিজটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। কোৰ্ট মেৰিজ কৰাইটো বাৰু কথাই নাই। নেক্সটটো হৈছে অইল এক্সপ্ল'ৰেশ্যন ইন গিবন চেংচুৱেৰী। এইটো এটা নিউজত আছিল, কিন্তু এতিয়া খবৰ পাইছোঁ যে এই নিউজটো অলপমান খেলি মেলি হৈছে। অইল এক্সপ্ল'ৰেশ্যনটো মানে এতিয়া ৰখাইছে, মানে সেইটো নকৰাৰ কথা কৈছে। গিবন চেংচুৱেৰী অসমৰ যোৰহাট জিলাত আছে, আপোনালোকে জানে, য'ত গিবন পোৱা যায়। তো গিবন অভয়াৰণ্য বুলি ক'লেও ভুল নহ'ব, সেইটো মৰিয়নি পাৰ হৈ নকছাৰি ফালে সেইফালে আছে। তো এই অইল এক্সপ্ল'ৰেশ্যন মানে তাত অইল খনন কাৰ্য, মানে অইলৰ বাবে খনন কাৰ্য কৰাৰ কথা আছিল, কিন্তু সেইটো এতিয়া বাৰু ৰখাই থৈছে। আৰু যদি সেই কামটো কৰে তেতিয়াহ'লে এনভাইৰমেণ্টেল ইম্পেক্ট হ'ব, আৰু ৱাইল্ড লাইফো তাত কিন্তু থাকিব নোৱাৰিব, কাৰণ গছবোৰতো কাট খাব। হলং পাৰত আছে। অইল ইণ্ডিয়া লিমিটেড, তেওঁলোকে কৈছিল অইল ইণ্ডিয়া লিমিটেডে। নেক্সট ঘটনাটো হ'ল বা ইছ্যুটো হ'ল ছ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰজেক্ট। ছ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰজেক্টো অসম চৰকাৰে সেইটো আনিছে। ইয়াৰ প্ৰমুখ উদ্দেশ্যটো হ'ল ইনক্ৰিজ ৰিনিউৱেবল এনাৰ্জি শ্বেয়াৰ ইন আছামছ এনাৰ্জি মিক্স। তো আমাৰ অসমত এনাৰ্জি ৰিনিউৱেবল মানে য'ত মানে পুনৰ এনাৰ্জিটো আমি লৈ থাকিব পাৰোঁ, একো বাধা নোহোৱাকৈ, মানে এনভাইৰমেণ্টেল ইম্পেক্ট নোহোৱাকৈ, তাৰ বাবে ছ'লাৰ পাৱাৰ, যিমান পাৰে ছ'লাৰ পাৱাৰ সেইটো সৃষ্টি কৰাৰ কথা কৈছে। কাৰণ আমাৰ অসমত এনেও ৰ'দটো বহুত বেছি পৰে। 1000 মেগাৱাট ছ'লাৰ পাৱাৰ জেনেৰেশ্যনৰ কথা কৈছে। বেনিফিট, কাৰ্বন ফুটপ্ৰিণ্ট কমিব, এনাৰ্জি ছিকিউৰিটিটো বাঢ়িব। কাৰণ এতিয়াও সঁচা কথা ক'বলৈ গ'লে
সূৰ্যৰ পৰা ওলোৱা যিটো শক্তি সোলাৰ এনাৰ্জি আমি বহু পৰিমাণে সেইটো ইউজ কৰিব নাই পৰা, সেইটো নষ্টই হৈ গৈ আছে। এইটো বৰ ভাল এটা প্ৰজেক্ট। নেক্সট ডিজাষ্টাৰ ৰিপৰ্টিং এণ্ড ইনফৰমেশ্যন মেনেজমেণ্ট ছিষ্টেম, এইটো আমাৰ অসমৰ লগত জড়িত ঘটনা। ডিজাষ্টাৰ ৰিপৰ্টিং এণ্ড ইনফৰমেশ্যন মেনেজমেণ্ট ছিষ্টেম এইটো আনিছে প্ৰপ'জেল। ইয়াৰ অবজেক্টিভটো হৈছে ডিজাষ্টাৰ ৰেছপন্স এণ্ড মেনেজমেণ্ট। যদি ক'ৰবাত বানপানী হ'ল, ভূমিকম্প হ'ল, যিকোনো প্ৰাকৃতিক আপদা হ'ল, বিপদ হ'ল, সেইটোক যাতে আমি মিটিগেট কৰিব পাৰোঁ তাৰ বাবে আনিছে। লগালগ GIS মেপিং, এলাৰ্ট ছিষ্টেম, লগালগ ৰিপৰ্ট কৰা, ৰিয়েল টাইম ৰিপৰ্টিং, এইবোৰ কৰিব এই প্ৰজেক্টটোৱে। আৰু ডেমেজটো কমিব, আৰু তেতিয়া বানপানী অহাৰ আগতেই খবৰ দিব, তেনেকুৱা কথা আৰু। তাৰপিছত এটা ঘটনা মানে বিষয়, ৰিপিল অফ মুছলিম মেৰিজ এক্ট। মুছলিম সম্প্ৰদায়ৰ বিবাহৰ লগত জড়িত বহুত পুৰণি এটা এক্ট, সেইটো অসম চৰকাৰে কৰ্তন কৰিছে। আৰু কৰ্তন কৰি আছাম মুছলিম মেৰিজ এণ্ড ডিভোৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট 2024 বুলি নতুন এটা বিল, মানে এটা এক্ট আনিছে, যিটো আগৰ আছিল, যিটো কেঞ্চেল কৰা হ'ল, ডিলিট কৰা হ'ল, সেইটো ব্ৰিটিছৰ দিনৰে আছিল। আৰু এতিয়া ইয়াৰ লগত জড়িত মুছলিম বিবাহৰ লগত জড়িত, ডিভৰ্চৰ লগত জড়িত, ইনহেৰিটেঞ্চৰ লগত জড়িত বহুত বস্তু ইয়াত আনিছে। নেক্সট এডিশ্যন অফ ভাস্কৰবদা টু অফিচিয়েল কেলেণ্ডাৰ। ভাস্কৰবদা এটা নতুন কিবা এটা হয়, ইয়াত মই জনাম। ৰিকগনাইজেছ আছামছ কালচাৰেল হেৰিটেজ ভাস্কৰবদা ট্ৰেডিশ্যনেল আছামিজ কেলেণ্ডাৰ। তো ভাস্কৰবদাটো হৈছে অসমৰ পাৰম্পৰিক কেলেণ্ডাৰ, সেইটো ইয়াত মানে যোগ কৰা হৈছে অসমৰ জনজীৱনত। আৰু ইয়াত কৈছে এটা ঘটনা যে যদিও বাল্য বিবাহ বহুতখিনি বিভিন্ন কাৰ্যসূচী হাতত লৈছিলে অসম চৰকাৰে বিভিন্ন প্ৰকাৰে, যে ইয়াক ৰোধ কৰিব লাগে, বৰ ভাল এটা পদক্ষেপ আছিল। কিন্তু বহুতখিনি চেষ্টা কৰি থকা পিছতো 2023 বোলে 15% চাইল্ড মেৰিজ বৃদ্ধি হোৱা কথা কৈছে। আৰু ইয়াৰ কাৰণ হয়তো শিক্ষাৰ অভাৱ আৰু অৰ্থনীতি বিফলতা। অৰ্থনীতি মানে দুৰ্বল, তাৰ বাবে হয়তো হৈছে বুলি কৈছে। গতিকে চাইল্ড মেৰিজক লৈ প্ৰশ্ন আহিব পাৰে, সেইকাৰণে এই কথা ইয়াত দিলোঁ। আৰু বা চাইল্ড মেৰিজৰ কাৰণটো কি, তেনেকুৱা প্ৰশ্ন দিব পাৰে। নেক্সটটো হৈছে অসম চৰকাৰে স্পৰ্টছ পাৰ্চনসকলক এনকাৰেজ কৰিবলৈ, তেওঁলোকে যাতে আকৌ ভালকৈ খেলিব পাৰে, বা তেওঁলোকে যিটো অৱদান আগবঢ়ালে তাৰ বাবে স্কলাৰশ্বিপ, ট্ৰেইনিং প্ৰগ্ৰাম, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে কাম কৰিলে। তাৰপিছত আহিল অৰুণোদয় স্কীম। অৰুণোদয়ৰ বিষয়টো জানেই, অৰুণোদয় আঁচনি, যিসকল ফাইনেন্সিয়েলি ইমান চাউণ্ড নহয়, যিসকল সদায় অৰ্থনীতি দুৰ্বলতা ক্ষেত্ৰত পৰে, তেওঁলোকক 830 টকা মান্থলি এছিষ্টেণ্ট দিয়াৰ কথা কৈছে। আৰু 15 লাখ বেনিফিচিয়াৰীক এই সুবিধাটো দিব। আৰু অকল আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীকহে দিব এইটো অৰুণোদয় স্কীম। প্ৰশ্ন দিব পাৰে যে কিমানজন বেনিফিচিয়াৰীক দিয়া যাব আৰু মাহে কিমান টকা হ'ব, আৰু বা ইয়াৰ ক্ৰাইটেৰিয়াটো কি। অ'কে, তাৰপিছত এইটো বৰ বেছি দিন হোৱা নাই, একেবাৰে ৰিচেণ্ট এটা কাৰেণ্ট এফেয়াৰ। ইয়াত কৈছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া উচ্চতম ন্যায়ালয়ে আমাৰ অসম চুক্তি যেতিয়া আছু আৰু অসমৰ বহুকেইটা দল সংগঠন, গোটেই অসমৰ জনসাধাৰণে মিলি বিদেশী বুজা ল'ব নোৱাৰোঁ, বিদেশীক ডিপৰ্ট কৰিব লাগে বুলি যুঁজ এখন দিছিল। তাৰ পিছৰ পৰাই বিভিন্ন ধৰণৰ ঘটনা চলি আছে, এতিয়াও চলি আছে। তাৰ পিছতে আলফাৰো সৃষ্টি হ'ল, তেনেকুৱা চলি আছে। গতিকে সেই অসম চুক্তি সুপ্ৰিম কোৰ্টত সেইটো কেছ দিয়া হৈছিল যে ডিপৰ্টেশ্যন যিসকল বাংলাদেশীসকলক কৰিব, লিগেলক নহয়, ইলিগেল বাংলাদেশী
তেওঁলোকক ডিপৰ্ট কৰাৰ চন মানে সেই চনটোক লৈ মানে এটা সুপ্ৰিম কোৰ্টত কেছ চলি আছিল 1951 ইয়েৰটো হ'ব লাগে চিনাক্ত কৰিবলৈ বিদেশী চিনাক্ত কৰিবলৈ বুলি বহুতে কৈছিল আৰু সিহঁতে কেছ দিছিল আৰু বহুতে 1971ক কৈছিল তো ফাইনেলি সুপ্ৰিম কোৰ্টে 1971ক সেইটো এলাউ কৰিল তাৰপিছত এতিয়া আৰু চৰকাৰে সেই কামটো কৰিব আৰু গতিকে অসম চুক্তিৰ বিষয়ে হয়তো প্ৰশ্ন আহিব পাৰে আৰু অসম চুক্তিটো প্ৰতিজন অসমীয়াই জানিব লাগে যে কিয় সেই অসম চুক্তি বা অসম আন্দোলন হ'ব লগা হ'ল তাৰ ফলাফল কি হ'ল আৰু আমি এতিয়া সেইটো তাৰ লাভটো পাইছোনে নাই নে কি তেনেকুৱা আৰু 4:1 এইটো মেজৰিটি ডিচিশ্যনত হ'ল মানে অকল এজনেহে এইটো নালাগে বুলি ক'লে বাকী কেইজনে লাগে বুলি ক'লে 1971টোৱে ভিত্তিবৰ্ষ হওক বুলি ক'লে আৰু ইয়াৰ দ্বাৰা এইটো কৈছে যে সুপ্ৰিম কোৰ্টৰ যিটো ৰায়দান তাৰ দ্বাৰা অসম চুক্তিয়ে এতিয়া ন্যায়িক মৰ্যাদা পালে বুলিও বহুতে কৈছে 6A যিটো Section 6A of the Citizenship Act of Assam Accord ইয়াত মানে কেইটামান কথা আছিল যে 1966ৰ আগৰ পৰা যিসকল ব্যক্তি অসমলৈ সোমাইছিল মানে এইটো অসমলৈ সোমোৱা মেইন কাৰণটো সেইটো সময়ত আছিল যেতিয়া বাংলাদেশৰ জন্ম হ'ল বাংলাদেশৰ জন্ম হোৱা সেই মুহূৰ্ততে সেইটো সময়তে বা অকল বাংলাদেশৰে নহয় সেইটো সময়ত যেতিয়া 1946ৰ পিছৰ পৰাই মানে 47ৰ পিছৰ পৰাই বহুতখিনি মানুহ অসমলৈ ইলিগেলি সোমাইছিল আৰু তাক লৈ এইবোৰ যুঁজ চলি আছিল 1966ৰ আগৰ ব্যক্তিসকল তেওঁলোক মানে ইণ্ডিয়ান চিটিজেন বুলি ধৰা যাব জানুৱাৰী 1 1966ৰ আগত অহা তাৰপিছত 1966 to 1971 তেওঁলোককো দিয়া যাব খালি তেওঁলোকে 10 বছৰ ৰখিব লাগিব আৰু ৰেজিষ্টাৰ কৰিব লাগিব ফৰেনাৰ হিচাপে চৰকাৰৰ লগত তাৰপিছত 1971ৰ পিছত যিসকল সোমাব মানে 25 মাৰ্চ 1971 তেওঁলোকক চিটিজেনশ্বিপ দিয়া নহয় বুলি কৈছে আৰু তেওঁলোকক ইলিগেল ইমিগ্ৰেণ্টছ বুলি ধৰা যাব কিন্তু যদি তেওঁলোক বোলে আহি গ'ল 1971ৰ পিছত তো এতিয়া আপুনি চব 80 90 2000ৰ পিছত 10 20 30 মানে 50 বছৰ ইমান ইয়াতে থাকিলে ইয়াতে খালে ইয়াতে মৰিলে গতিকে এটা খুব এটা জটিল প্ৰশ্ন এইটো কেনেকৈ অসম চৰকাৰে ডিল কৰিব ইয়াৰ লগত সেইটোৱে কথা ইয়াত এই যিটো কেছ চলিছিল সুপ্ৰিম কোৰ্টত জাষ্টিছ পাৰ্ডিৱালাই ক'লে যে মই এইটো কথা নামানো কাৰণ ছেকশ্যন 6A টো আনকনষ্টিটিউচনেল হয় এইটোৱে কিন্তু অসমৰ কালচাৰেল আৰু ডেমোগ্ৰাফিক লেণ্ডস্কেপক নষ্ট কৰি পেলাব বুলি তেওঁ ক'লে কিন্তু বাকীসকলে ইয়াক গ্ৰহণ কৰিলে তাৰপিছত এটা কাৰেণ্ট এফেয়াৰ ঘটনা যে অসমত মানে এটা নতুন অৰ্কিড স্পিচিছ পোৱা গ'ল অৰ্কিড মানে কপৌ ফুলৰ লগত জড়িতই তো তাৰ নামটো হয়তো আপোনালোকক দিব পাৰে প্ৰশ্নত সেই নামটো হৈছে ক্ৰেপিডিয়াম আছামিকাম এটা নতুন অৰ্কিড স্পিচিছ পোৱা গৈছে অসমৰ ডিব্ৰু চাইখোৱা নেশ্যনেল পাৰ্কত পোৱা গৈছে আৰু এইটো সৃষ্টিটো মানে ডিস্কভাৰী কৰিছিল খ্যানজিৎ গগৈ আৰু ডক্টৰ জিন্তু শৰ্মা তেওঁলোকে দশক জুৰি এই অঞ্চলত কাম কৰি আছিল আৰু আজি সেইটো হৈ গ'লগৈ আৰু ফেৰেছ ৰিপৰ্টাৰ নামৰ তেওঁলোক বটানিকেল জাৰ্নেলত এইটো প্ৰকাশ পায় আৰু তেওঁলোকে এইটো স্বীকৃতি পাইছে তাৰপিছত এতিয়া আহোঁ এটা নতুন স্কিম এতিয়া একেবাৰে কাৰেণ্ট এফেয়াৰত চলি আছে হয়তো প্ৰশ্ন আহি যাব পাৰে Assam government has started an important program called the নিযুত মইনা স্কিম আনিছে অসম চৰকাৰে যাতে বাল্য বিবাহৰ বিৰুদ্ধে যুঁজিব পাৰে আৰু গাৰ্লছ ষ্টুডেণ্টসকলক তেওঁলোকৰ এডুকেশ্যন যাতে তেওঁলোকে ল'ব পাৰে
নহ'লে এডুকেশ্যন ল'ব নোৱাৰে, কাৰণ বিয়া পটুৱাই দিয়ে, পইচাৰ দিগদাৰ হয়, ফিউচাৰৰ কথা ভাবি দৰিদ্ৰ লোকে সেই কামটো কৰে। সেইটো নকৰিবলৈ নিযুত মইনা স্কীমটো আনিছে, যাতে বাল্য বিবাহ ৰোধ কৰিব পাৰে। নিযুত মইনা স্কীমটো মান্থলি ফাইনেন্সিয়েল ছাপৰ্ট হ'ব, মানে মাহেকীয়া পইচা দিব ষ্টিপেণ্ড হিচাপে। ক্লাছ 11ৰ পৰা মাষ্টাৰ ডিগ্ৰী লেভেললৈকে দিব, পষ্ট গ্ৰেজুৱেট লেভেললৈকে দিব। আৰু ক্লাছ 11 আৰু 12ৰ ছাত্ৰী দেই, ইয়াত অকল গাৰ্লছ ষ্টুডেণ্ট, তেওঁলোকক 1000 টকা দিব 11 আৰু 12 প্ৰতি মাহে। তাৰপিছত ডিগ্ৰী পঢ়ি থকাসকলে মাহে মাহে 1250 টকা পাব। আৰু পষ্ট গ্ৰেজুৱেট ষ্টাডি মাষ্টাৰ ডিগ্ৰী কৰাসকলে 2500 টকা মাহে মাহে পাব। তাৰপিছতে কিছুমান নিয়ম আছে বাৰু, তেওঁলোকে পঢ়া শুনা কিন্তু ভাল কৰিব লাগিব। এনে নহয় বোলে অকল দি আছে, বেকলগ লাগিছে, তেনেকুৱা হ'লে নহ'ব। তেনেকুৱা হ'লে নহ'ব, এইটো নিয়ম আছে। আৰু তেওঁলোকে এইটো কথাও স্পষ্ট কৰিব লাগিব যে তেওঁলোকে বিয়া অকল মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছতহে পাতিব। কিন্তু চৰকাৰী চাকৰিয়ালৰ পুত্ৰী হ'লে বা জীয়েক হ'লে এই স্কীমৰ পৰা বঞ্চিত হ'ব বুলি কৈছে, বুজি পালে। তাৰপিছত নিযুত মইনা স্কীমটো 10 লাখ, তাৰমানে 1 মিলিয়ন গাৰ্লছ ষ্টুডেণ্টক সহায় কৰাৰ কথা কৈছে, আৰু টোটেল 1500 কোটি টকা ইয়াৰ বাবে বাজেট ৰাখিছে। significant 81% decrease in child marriage in 20 district। 2021-22-23-24 চনত বহুকেইটা ডিষ্ট্ৰিক্টত, 20টা ডিষ্ট্ৰিক্টত 81% ডিক্ৰিজ দেখা গৈছিল বুলি কৈছে এনেকুৱা প্ৰগ্ৰামৰ দ্বাৰা। তাৰপিছত এতিয়া আহোঁ অসম চৰকাৰে বসুন্ধৰা 3.0 3.0 বা 0 এইটো গুৱাহাটীত লঞ্চ কৰিছে, মিছন বসুন্ধৰা। ইয়াৰ দ্বাৰা জনজাতীয় লোকক অসমত মানে লেণ্ড ৰাইট দিয়াৰ লক্ষ্য লোৱা হৈছে। আৰু 75 years অফ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেণ্টৰ বাবে আৰু এইটো দিয়া হৈছে। 2021 চনৰ অক্টোবৰ 2 তাৰিখে মিছন বসুন্ধৰা এইটো আৰম্ভ হৈছিল, যাতে সকলোকে লেণ্ড অনাৰশ্বিপ গ্ৰান্টিং দিব পাৰে, স্পেচিয়েলি ইণ্ডিজিনাছ লোকক। আৰু হয়তো ইয়াৰ প্ৰশ্ন দিব পাৰে যে মিছন বসুন্ধৰা কেতিয়া হৈছিল, ইয়াৰ প্ৰমুখ উদ্দেশ্য কি, তেনেকুৱা প্ৰশ্ন আহি যাব পাৰে। আৰু আণ্ডাৰ মিছন বসুন্ধৰা 1.0 আছাম গভৰ্ণমেণ্টে 8 লাখ এপ্লিকেণ্টক 9 monthত মানে কিবা দিছিল, তেওঁলোকৰ কামটো আগবঢ়াই দিছিল। তাৰপিছত মিছন বসুন্ধৰা 2.0ত 2022 চনৰ নৱেম্বৰত লঞ্চ কৰা হৈছিল। তাতো 2 লাখ ইণ্ডিজিনাছ পিপলে লেণ্ড ৰাইট এবছৰতে পালে বুলি কৈছে। এতিয়া মিছন বসুন্ধৰা 3.0 ইয়াৰ এইমটো হ'ব পুনৰ আকৌ লেণ্ড ৰাইট দিয়া ইণ্ডিজিনাছ পিপলক। অ'কে, ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি হ'ব? ইয়াত কৈছে যে ইয়াৰ বাবে কিন্তু 3 জেনেৰেশ্যনৰ এনচেষ্ট্ৰিটো প্ৰুভ কৰিব পাৰিব লাগিব, যে আমি 3 জেনেৰেশ্যনৰ পৰা ইয়াত আছোঁ। কিন্তু SC, ST, T ট্ৰাইব, গোৰ্খাসকলক সেইটো প্ৰুভ কৰিবলৈ নাই কোৱা, যে আপোনালোকে এইটো প্ৰুভ নকৰিলেও হ'ব কাৰণ আপোনালোক ইয়াৰে, তেনেকুৱা কৈছে। তাৰপিছত চিটি ডুৱেলাৰ সকলক 3% অফ দ্য জ'নেল ভেলুৱেশ্যন কৈছে। লেণ্ড ৰিফৰ্ম অনা কথাও কৈছে ইন ফিউচাৰ অসম চৰকাৰে, মানে লেণ্ড পাছবুক অনা কথা কৈছে এতিয়া বোলে। লেণ্ড পাছবুক যেনেকৈ বেংক পাছবুক থাকে, তেনেকুৱা লেণ্ড পাছবুক আনিব। আৰু ইয়াৰ দ্বাৰা মাটি জাতি ভেটি বুলি যিটো খুব কয়, সেইটো সুৰক্ষা কৰাৰ কথা কৈছে, জাতি মাটি আৰু ভেটি। অ'কে, তাৰপিছত প্ৰজেক্ট ক্ল'জ ইউজাৰ গ্ৰুপ, এইটো আমি ডিছকাছ কৰিলোঁ। আৰু এটা কাৰেণ্ট এফেয়াৰ, বাফেলো ফাইটিং হেজ বিন এ পাৰ্ট অফ মাঘ বিহু চেলিব্ৰেশ্যনছ ইন আছাম ফৰ চেঞ্চুৰিজ। The fights are held in various parts of the state during the harvest festival, with the village of
Ahodguri in Nagaon district being the most prominent venue. The fights are organized by the local Atguri Buffalo Fight Committee and draw large crowds. Participants pit two buffaloes against each other and they lock horns until one buffalo flees, declare the other as the winner. তো মাঘ বিহুত আমাৰ অসমীয়া সমাজে বাফেলো ফাইটিং কৰে ম'হ যুঁজ এইটো বহুত ফেমাছ হয় নগাঁৱৰ আহতগুৰিতো বহুত বেছিয়ে হয় মানুহ কাৰণ তাতো কমিটি আছে বাফেলো ফাইটিং লোকেল আহতগুৰি বাফেলো ফাইটিং কমিটি নগাঁও ডিষ্ট্ৰিক্টত বহুত মানুহ তাত চাবলৈ আহে কিন্তু এই যিটো খেল এই খেলক মানে প্ৰত্যাহ্বান জনাইছিল কোৰ্টত বুজিছেনে তাৰপিছত নেক্সট প্ৰত্যাহ্বান জনাইছিল বুলবুল ফাইটিং হাজোৰ টেম্পলত হয় হাজোৰ টেম্পল হায়াগ্ৰীভা মাধৱা টেম্পল ইন হাজো গুৱাহাটীৰ পৰা প্ৰায় 30 কিলোমিটাৰ তাত মানে মাঘ বিহুৰ সময়ত বুলবুল ফাইটিং হয় মানে বুলবুল চৰাই যুঁজে আৰু ইয়াৰ এই চৰাইটো মানে এই যিটো যুঁজ হয় লেম্পটো জ্বলাই কিবা কিবি দি লৰ্ড বিষ্ণুক মানে সমৰ্পণ কৰি বহুত বস্তু দান কৰি এই খেলটো হয় আৰু এইটো আহোম যুগৰ পৰাই চলি আছিল বুলি কৈছে কিন্তু 2014 চনত সুপ্ৰিম কোৰ্টৰ ৰুলিং মতে এইটো বন্ধ কৰি দিয়া হৈছিল যে এনেকুৱা আৰু কৰিব নোৱাৰিব আৰু এনিমেল ৱেলফেয়াৰ বৰ্ড অফ ইণ্ডিয়াও অসম গভৰ্ণমেণ্টক কয় যে এনেকুৱা এনিমেল ফাইট বন্ধ কৰক বিহুৰ সময়ত সময় গ'ল এতিয়া এই কামটো নকৰিব কিন্তু হাজো টেম্পল অথৰিটিয়ে ক'লে যে নহ'ব এইটো আমাৰ ঐতিহ্য জাতি মাটি ভেটিৰ কথা আমি এইটো নেৰো তাৰপৰা পুনৰ 2021 চনত এইটো সুপ্ৰিম কোৰ্টে ক'লে যে ঠিক আছে কিছুমান নিয়ম চেঞ্জ কৰা যাব তাৰপিছত আপোনালোকে ফাইটটো কৰিব পাৰিব আৰু এইটো অকল ইয়াত হয় তেনে নহয় সাউথ ইণ্ডিয়াতো জালিকাট্টু বুলি এটা খেল হয় আৰু তাতো একে দেখা পোৱা গ'ল সুপ্ৰিম কোৰ্টৰ ৰায়দানটো পুনৰ তেওঁলোকে নিৰীক্ষণ কৰি এইটো ঠিক কৰিলে তাৰপিছত এনিমেল ৰাইট গ্ৰুপ যে পেটাৰ নামটো আমি প্ৰায় শুনো গুৱাহাটী হাই কোৰ্টত মানে পুনৰ তেওঁলোকে এইটো পেটিশ্যন দিছে যে বাফেলো ফাইট বুলবুল ফাইটিং এইবোৰ বন্ধ কৰা উচিত পুনৰ এইটো চৰ্চাত আহিছে বুজিছেনে আৰু ইয়াৰ কাৰণে কিছুমান SOP বনাব লাগে বুলি কৈছে ইমানতে শেষ এনিমেল ফাইটিঙৰ কথা কৈছে বাৰু কিন্তু ইমান আমি মাছ মাংস খাই থাকোঁ কণী সেইবোৰক লৈ কিয় তেতিয়াহ'লে তেওঁলোক নিমাত দ্য আছাম গভৰ্ণমেণ্ট অসম চৰকাৰে আছাম বৈভৱ এৱাৰ্ড দিছিলে অসমৰ প্ৰথমজন চাগে চিফ জাষ্টিচ অফ ইণ্ডিয়া তেওঁ ভাৰতৰ কিমান নম্বৰ মই সেইটো পাহৰিলোঁ বৰ্তমান DY চন্দ্ৰচূড়ৰ আগৰজন তেওঁ আছিল ৰঞ্জন গগৈ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হয় বৰ্তমান তেওঁক অসম বৈভৱ এৱাৰ্ড দিলে তেওঁ অয়োধ্যাত ৰাম মন্দিৰ বনাবলৈ এটা ক্ৰুচিয়েল ৰোল কৰিছিল জাজমেণ্ট দিওঁতে তেওঁ ভাৰতৰ 46 চিফ মিনিষ্টাৰ আছিল কথাটো সেইটো ওকে তো ইমানতেই আমাৰ আজিৰ ভিডিঅ' অন্ত পৰিল যদি ভিডিঅ'টো শ্ল' পালে তেতিয়াহ'লে আপোনালোকে সেইটো বঢ়াই ল'ব আৰু ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি চিলেবাছৰ পৰা আমি কেইটামান MCQs এই ভিডিঅ'টিত আজি ডিছকাছ কৰিম পেডাগজিত আহে 50 মাৰ্ক তাতেই নিগেটিভ মাৰ্কছো আছে আৰু পেডাগগীৰ যদি আমি প্ৰেক্টিছটো ভালকৈ কৰোঁ আৰু যিহেতু এইটো আমাৰ নিজৰে ছাবজেক্ট তেতিয়াহ'লে আমি ইয়াত বহুতখিনি মাৰ্কছ উঠাব পাৰোঁ সেইবাবে যিমান পাৰে পেডাগগী আপোনালোকে টাইম দিব আৰু কনচেপ্টবোৰ ক্লিয়াৰ কৰিব আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ এনালাইজ কৰি কেনেকুৱা প্ৰশ্ন আহিব পাৰে সেইমতে প্লেনিং কৰি কাম কৰিব গতিকে পলম নকৰি আমাৰ ভিডিঅ' আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন এই ভিডিঅ'টিৰ বাবে
Which of the following country has the longest tradition of distance and continuing education? তলৰ কোনটো দেশৰ এইটো এটা বহুত পুৰণা পৰম্পৰা হয় যে তাত ডিষ্টেঞ্চ দূৰৱৰ্তী শিক্ষা আৰু মানে শেষ নোহোৱা এটা শিক্ষা মানে শিক্ষা আপুনি চলাই যাব পাৰে চাকৰি পোৱা পিছতো বা আপুনি ফৰ্মেল এডুকেশ্যন নোলোৱা পিছতো গতিকে আমি DODL বুলি ক'ব পাৰোঁ সেইটো কোন দেশে বহুত বছৰ আগৰ পৰাই চলাই আছে ভাৰতবৰ্ষ এইটো বহুত পিছত চলাইছে যেতিয়া ইগনু আৰম্ভ হৈছিল ভাৰতবৰ্ষত গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইণ্ডিয়া মই নহয় বুলি ক'লোঁ ইউনাইটেড কিংডম অষ্ট্ৰেলিয়া USA এইটো হ'ব ইউনাইটেড কিংডম মানে ইংলেণ্ড Next, in a remote tribal area of Madhya Pradesh, some tribal teachers devised a unique way of curriculum transaction. Everyone praised it, and after thorough examination, the curriculum was implemented by the government in the whole of the state. This is an example of a use of what? So, koise মধ্যপ্ৰদেশত মানে বহুত ট্ৰাইবেল মানুহ আছে তাত মানে ভিল সম্প্ৰদায়ৰ লোক আছে তো তেওঁলোক সম্পূৰ্ণ ট্ৰাইবেল ইভেন তেওঁলোকৰ জনসংখ্যা ইমানেই বেছি তেওঁলোকে কৈ আছে যে আমাক ভিল প্ৰদেশ বনাই দিয়ক আমাক ভিল প্ৰদেশ লাগে তো আৰু তাৰ বাহিৰৰ বেলেগো অন্যান্য বহুত তাত জনজাতি লোক আছে তো ইয়াত সেইকাৰণে তাৰ লগত জড়িত উদাহৰণ দিছে যে মধ্যপ্ৰদেশত কিছুমান ট্ৰাইবেল শিক্ষকে এটা অভিনৱ প্ৰচেষ্টা ল'লে যে কাৰিকুলাম কেনেকৈ আমি প্ৰস্তুত কৰিম আৰু তেওঁলোকে সেইটো ঠিক কৰি তেওঁলোকে কি কৰিলে গভৰ্ণমেণ্টক সেইটো জমা দিলে গভৰ্ণমেণ্টে সেইটো ভাল পালে ভাল পাই পিনি সেইটো ইমপ্লিমেণ্ট কৰিলে মানে তেওঁলোকে নিজে বনোৱা কাৰিকুলাম যিটো ট্ৰাইবেল মানুহৰ লগতো জড়িত হ'ব আৰু প্লাছ শিক্ষাৰ যিটো মূল মানে উদ্দেশ্য সেইটো সিদ্ধি হ'ব তো এই যিটো সম্পূৰ্ণ প্ৰক্ৰিয়া হ'ল এইটো কিহৰ উদাহৰণ হয় গ্ৰাছৰুট মডেল এডমিনিষ্ট্ৰেটিভ মডেল চিষ্টেম এনালাইচিছ মডেল নে ডেমনষ্ট্ৰেশ্যন মডেল এয়া হ'ব ডেমনষ্ট্ৰেশ্যন মডেল ডেমনষ্ট্ৰেট কৰি তেওঁলোকে কামটো কৰিছে নেক্সট The main drawback of summative evaluation is what? Drawback মানে হৈছে ইয়াৰ নিগেটিভ ছাইডটো গতিকে কমজুৰি বুলি আমি ক'ব পাৰোঁ যে ইয়াৰ মেইন প্ৰব্লেমটো কি সামেটিভ ইভালুৱেশ্যনৰ It propagates forgetting, it promotes rote learning, it does not engage the learner in learning throughout the year, it promotes emphasis on year-end examination. শুদ্ধ উত্তৰ হ'ব summative evaluation মানে লাৰ্ণাৰক গোটেই বছৰে পঢ়ি থকা হেতুৰ পৰা বঞ্চিত কৰায় Next, one of the important aims of semester system evaluation is to what? Semester system মানে গম পায় ষান্মাসিক মানে যিটো ছমাহৰ মূৰতে ফাইনেল হৈ যায় নামতহে ছমাহ প্ৰেক্টিকেলি কিন্তু 3 মাহৰ পিছতে ফাইনেল পৰীক্ষা হৈ যায় 3-4 মাহ বন্ধ থাকে কিবা থাকে তো এটা গুৰুত্বপূৰ্ণ উদ্দেশ্য লক্ষ্যটো কি হয় সেমিষ্টাৰ সিস্টেম ইভালুৱেশ্যনৰ ৰিডিউস দ্য লাৰ্নিং লোড ব্ৰিং এন এলিমেণ্ট অফ কণ্টিনিউটি ইন ইভালুৱেশ্যন নে কিপ both the teacher and students busy in teaching learning process নে inspire students for reading more and more শুদ্ধ উত্তৰ হ'ব bring an element of continuity in evaluation যাতে মূল্যায়ন যিটো প্ৰক্ৰিয়া হেতু যাতে মানে স্তব্ধ হৈ না যায় এটো যাতে নিৰন্তৰ চলি থাকে তাৰে এটো এটা মানে উদ্দেশ্য ষান্মাসিক প্ৰক্ৰিয়াৰ next in a system analysis model all the components of the system are what analysis model বুলি এটা system আছে গতিকে হেতু শিক্ষা তত্ত্বত হেতু components of the system মানে ইয়াৰ কি হয় মানে কেনেকুৱা হয় correlated interdependent in a cause effect relationship not related to each other এটো হ'ব interdependent পৰস্পৰ নিৰ্ভৰশীল আছে হ'ব next the authoritative character is visualized in authoritative character আমি কেনেকৈ কোনটো মডেলত দেখা পাওঁ মানে যত ডাইৰেক্ট অৰ্ডাৰ বেছি দিয়ে মানে মানুহৰ লগত কাম কৰিবলৈ টান পায় বা নকৰে ডেমনষ্ট্ৰেটিভ মডেল গ্ৰাছৰুট মডেল এডমিনিষ্ট্ৰেটিভ মডেল নে সিস্টেম এনালাইসিস মডেল শুদ্ধ উত্তৰ হ'ব এডমিনিষ্ট্ৰেটিভ মডেল মানে প্ৰশাসনিক যেটো
আৰ্হি তাত কি হয় প্ৰশাসনে এটা কথা কৈ দিব সেইটো মানিবই লাগিব তেনেকুৱা তাৰপিছত আমি যাওঁ নেক্সট প্ৰশ্নলৈ এয়া হৈছে দ্য মডাৰ্ণ এপ্ৰ'চ টু মেনেজমেণ্ট ফ'কাছেছ অন হোৱাট আধুনিক যিটো এটা এপ্ৰ'চ মেনেজমেণ্টত সেইটো কিহত ফ'কাছ কৰে অৰ্গেনাইজেশ্যনেল কমপ্লায়েন্স অৰ্গেনাইজেশ্যনেল কনচাৰ্ণছ অৰ্গেনাইজেশ্যনেল গ্ৰ'থ ছুপাৰভিজন অফ মেনেজাৰ্ছ অৰ্গেনাইজেশ্যনেল কনচাৰ্ণছ হ'ব এইটো নেক্সট The system analysis approach in educational administration is concerned with the analysis of what? System analysis approach যিটো শিক্ষাৰ লগত জড়িত প্ৰশাসনে মানে লয় এইটো কিহৰ এনালাইচিছ লগত জড়িত quantity and quality aspect of teaching and learning quantity and quality of pass outs from schools and colleges input process and dimensions of the educational system quality of infrastructural resources and training support শুদ্ধ উত্তৰ হ'ব input process and dimensions of the education system next the recent paradigms of leadership focus on what এতিয়া বৰ্তমানৰ যিটো পেৰাডাইম লিডাৰশ্বিপৰ যিটো এটা পেৰাডাইম এইটো কিহত ফ'কাছ কৰে competence level of participants in the organization commitment level of participants in the organization situational factors along with appropriate styles concern for the members belonging to the organization শুদ্ধ উত্তৰ হ'ব situational factors along with appropriate styles next a school system has worked out a number of vision statements as the result of SWOT and analysis. What is the most obvious activity which has to follow? At a school system, বিভিন্ন ধৰণৰ vision statement আনিছে SWOT সেই analysisৰ মতে তলৰ কোনটো obvious activity হ'ব meeting with teachers and parents taking students views developing work plans deciding about who what and how of the plans developing work plans to শুদ্ধ উত্তৰ হ'ব next the major thrust in a good supervision report of a school program should be to make it এটা ভাল এটা কাম কি হ'ব মানে গুড সুপাৰভিজন ৰিপৰ্টৰ স্কুল প্ৰগ্ৰামৰ যাতে মানে ভালক ভাল এনেকৈ কৰাব পৰা যায় প্ৰিভেণ্টিভ এণ্ড কাৰেক্টিভ ৰাস্তা লৈ নে প্ৰিভেণ্টিভ এণ্ড ক্ৰিয়েটিভ নে কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিটিকেল নে কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিয়েটিভ এইটো হ'ব কনষ্ট্ৰাক্টিভ আৰু ক্ৰিটিকেল নেক্সট প্ৰশ্নলৈ যাওঁ which of the following statements is most appropriate to define educational evaluation তলৰ কোনটো উক্তিয়ে আটাইতকৈ ভালকৈ এডুকেশ্যনেল ইভালুৱেশ্যনক ভালকৈ মানে ভাল সংজ্ঞা দিছে educational evaluation is a process of judging the extent to which educational objectives have been achieved educational evaluation is directed at both teacher and the students through educational evaluation a judgment is given on those who are successful and unsuccessful educational evaluation is a process of measuring and labeling the students শুদ্ধ উত্তৰ 1 educational evaluation is a process of judging the extent to which educational objectives have been achieved যেতিয়ালৈকে শিক্ষাৰ উদ্দেশ্যসমূহ ফুলফিল নহয় তেতিয়ালৈকে মানে জাজ কৰা হেতুৱে এডুকেশ্যনেল ইভালুৱেশ্যনৰ এটা মানে গুণ হ'ব লাগে নেক্সট there are two lists given below list 1 আৰু list 2 ইয়াত দিয়া আছে আমি মিলাব লাগে গতিকে আমি ডাইৰেক্ট উত্তৰলৈ যাম ডাইৰেক্ট উত্তৰ হ'ব 1A5 essay type test এটো হ'ব the test compositional skills but are subjective B4 তাৰ মানে objective type test তাৰ মানে এটো মিলিব characteristic feature লগত they measure various levels of mental skills and are objective তাৰ পিছত C1 performance test এটো মিলিব they are directed at testing the way of doing something and are situation specific D3 portfolio test এটো মিলিব they are measured on the basis of products and need global assessment তাৰ পিছত E2 rating scales eto milibo they use certain criteria and are indicated by gradation gotike eto hekol next a teacher ensures the coverage of objectives and content with the help of a blueprint which of the following characteristics of a test is ensured through this process as on hikhoke
অবজেক্টিভ আৰু কণ্টেণ্ট এইবোৰ লৈ এটা ব্লু প্ৰিণ্ট প্ৰস্তুত কৰে আৰু এই যিটো প্ৰক্ৰিয়া এইটো কি হ'ব হয় মানে এইটো কৰে কি ভেলিডিটি ৰিলায়েবিলিটি অবজেক্টিভিটি ইউজেবিলিটি ভেলিডিটি এইটো কৰে which test measures the specific abilities of students which can be made the basis for predicting their future performances তলৰ কোনটো টেষ্টে স্পেচিফিক এবিলিটি অফ ষ্টুডেণ্টছক মানে বাছি উলিয়ায় ফিউচাৰ পাৰফৰ্মেঞ্চটো প্ৰেডিক্ট কৰি এচিভমেণ্ট টেষ্ট ইণ্টেলিজেঞ্চ টেষ্ট এপ্টিটিউড টেষ্ট এটিটিউড স্কেল এপ্টিটিউড টেষ্ট বুলি কোৱা যাব ইয়াক নেক্সট which of the following is not related to continuous assessment তলৰ কোনটো continuous assessmentৰ লগত জড়িত নহয় teacher evaluates subject matter skills values attitude etc teacher evaluates students at the end through internal test teacher takes test after each unit periodically and also at the end teacher provides feedback to students regularly গতিকে continuous assessmentৰ গুণ নহব এইটো দুইটো teacher evaluates student at the end through internal test লাষ্টত পৰীক্ষা লোৱাটো নহব এইটো পৰীক্ষা লৈ থাকিব লাগিব next which of the following will be the most appropriate description of educational technology তলৰ কোনটো educational technology ভালকৈ বৰ্ণনা কৰিছে Educational technology is an effective use of hardware for optimizing learning outcomes in a school. Educational technology is a network of various techniques to ensure and optimize learning outcomes effectively. এটো শুদ্ধ উত্তৰ হ'ব Educational technology হৈছে এনেকুৱা এটা নেটৱৰ্ক য'ত বিভিন্ন ধৰণৰ মানে টেকনিক ব্যৱহাৰ কৰা হয় টেকনলজিৰ লগত জড়িত যাতে আমাৰ শিক্ষাটো খুব বেছি ফলপ্ৰসূ আমি কৰিব পাৰোঁ শিক্ষা আৰু শিক্ষণটো লিষ্ট 1 লিষ্ট 2 মিলাব লাগে ডাইৰেক্ট উত্তৰলৈ যাওঁ লিষ্ট 1 আছে মডেলিটিজ লিষ্ট 2 আছে ফিচাৰ্ছ A4 তাৰ মানে টিচিংটো মিলিব optimum use of critical faculty of the learner B3 instruction to মিলিব systematic and clear presentation C2 conditioning to মিলিব repeated association D1 training to মিলিব rigorous discipline E5 indoctrinating to মিলিব installing a belief system in others' mind. Okay, next prashna. How is reflective level teaching different from understanding level teaching? Kenekoi reflective level teaching to mane parthakya thake understanding level teaching or logot. On the basis of developing strong grip over facts and information in terms of raising the level of critical understanding and interaction on the basis of command over the teaching learning materials in their use in terms of teacher learner involvement শুদ্ধ উত্তৰ হ'ব in terms of raising the level of critical understanding and interaction এটো হেতৰ মাজত পাৰ্থক্য next in which of the following exemplars of educational technology the emphasis is on individualized instruction program instruction discussion sessions simulations interaction analysis শুদ্ধ উত্তৰ হ'ব program instruction next which of the following educational technology approach has the support of operant conditioning paradigm of B.F. Skinner তলৰ কোনটো educational technology approach to operant conditioning paradigm B.F. Skinner লগত মিলে branching program methodic program linear program computer assisted instruction linear program হ'ব next who established the first school to educate the mentally retarded children তলৰ কোনজন ব্যক্তিয়ে প্ৰথমবাৰ স্কুল খুলিছিল যাতে মেণ্টেলি যি হগল আনসাউণ্ড তেনে চিলড্ৰেনক মানে শিক্ষা দিব পৰা যায় টাৰ্মেন সেগুইন গাৰ্ডনাৰ বাইনেট তো এটো সেগুইন হ'ব নেক্সট ability of a child to perceive a total picture or object when actually a part is displayed shown is called what যেতিয়া এটা হিহুৱে যিকোনো এটা পিকচাৰ বা বস্তুৰ হাফ কিবা এটা দেখুৱাৰ পিছতো তেওঁলোকে মানে ফুল ভিজুৱালাইজ মানে ফুলকে হে বস্তুটো ভিজুৱালাইজ কৰিব পাৰে তাক কি বুলি ক'ব ফৰ্ম কনষ্টেন্সি ভিজুৱেল ক্লোজাৰ ভিজুৱেল স্কেনিং ভিজুৱেল ট্ৰেকিং ভিজুৱেল ক্লোজাৰ হ'ব নেক্সট এট উইচ decibel level exposure for a prolonged period of time is risky for human hearing ability তলৰ কোনটো decibel levelত prolonged period of মানে prolonged যদি
হাল্লাগোলাটো মানে বহুত দেৰিলৈকে সিমানটো ডেচিবেলত যদি শুনি থাকে হিউমেন হিয়াৰিং এবিলিটিটো মানে নষ্ট হোৱাৰ চান্স থাকে এইটো কি হ'ব 85 45 70 60 এইটো হ'ব 85 ডেচিবেল নেক্সট উইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ কাৰেক্ট তলৰ কোনটো কাৰেক্ট হয় এ গিফটেড চাইল্ড মে বি ক্ৰিয়েটিভ অলছ' ক্ৰিয়েটিভিটি ইমপ্লাইজ গিফটেডনেছ এণ্ড ক্ৰিয়েটিভিটি আৰ ৰিলেটেড কনচেপ্টছ ক্ৰিয়েটিভিটি হেজ নাথিং টু ডু উইথ গিফটেডনেছ শুদ্ধ উত্তৰ এ গিফটেড চাইল্ড মে বি ক্ৰিয়েটিভ অলছ' এনেকৈ হ'ব পাৰে অ'কে তাৰপিছত নেক্সট ৰিড দ্য ফলোয়িং ষ্টেটমেণ্টছ কেয়াৰফুলি এছাৰছন এ কৈছে ডেলিনকুৱেঞ্চি ইজ ইণ্টিমেটলি কানেক্টেড উইথ জুভেনাইল ষ্টেজ ৰিজন কৈছে ডেলিনকুৱেঞ্চি ইজ কজ বাই জেনেটিক ফেক্টৰ্ছ গতিকে এইটো দুটাই ভুল গতিকে দুইটো আমাৰ শুদ্ধ হ'ব নেক্সট দ্য ডিউৰেশ্যন অফ বেচেলৰ অফ এডুকেশ্যন তাৰমানে বি এড প্ৰগ্ৰেম অফ দ্য কাউণ্ট্ৰি হেজ বিন ৰেইজ 2 years with effective from WEF মানে হৈছে with effective from 2015-16 academic session on the basis of the recommendation of what তলৰ কোনটো কমিশ্যনে এইটো কথা কৈছিল যে বি এডটো দুবছৰীয়াই হ'ব লাগে বুজিছেনে গতিকে 2015-16 চনৰ পৰা সেইটো কৰা হ'ল এইটো কোনে কৰিলে কঠাৰী কমিশ্যন 1964-66 জাষ্টিছ বাৰ্মা কমিশ্যন 2012 নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 ৰাইট টু এডুকেশ্যন এক্ট 2009 জাষ্টিছ বাৰ্মা কমিশ্যন 2012 এইটো শুদ্ধ উত্তৰ District Institutes of Education and Training diets were created in pursuance of recommendation of what diet to কোনে ক'লে যে ডায়েটটো বনাব লাগে নেশ্যনেল পলিচি অন এডুকেশ্যন 1968 নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 কঠাৰী কমিশ্যন 1964-66 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1976 তো শুদ্ধ উত্তৰ হ'ব নেশ্যনেল এডুকেশ্যন পলিচি বা নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 Next, which of the following statement is not related to in-service teacher education program? তলৰ কোনটো in-teacher education program লগত জড়িত নহয় in-service teacher education program জড়িত নহয় কৈছে There is an urgent need to develop comprehensive programs for continuing professional development of secondary school teachers. Aspirants to join teaching profession be screened carefully for their aptitude of teaching. A teacher should continue his/her education to attain competency in teaching methodology. Faculty development programs for educators should be institutionalized. শুদ্ধ উত্তৰ হ'ব এছপাইৰেণ্টছ টু জইন টিচিং প্ৰফেশ্যন বি স্ক্ৰীন কেয়াৰফুলি ফৰ দেয়াৰ এপ্টিটিউড অফ টিচিং এইটো ইন চাৰ্ভিচ লগত জড়িত নহয় নেক্সট উইচ অফ দ্য ফলোয়িং ইজ নট এ কেৰেক্টাৰিষ্টিক অফ এ প্ৰফেশ্যন তলৰ কোনটো প্ৰফেশ্যনৰ লগত জড়িত নহয় মানে কেৰেক্টাৰিষ্টিক নহয় কৈছে মেম্বাৰশ্বিপ অফ এ প্ৰফেশ্যনেল অৰ্গেনাইজেশ্যন লং ডিউৰেশ্যন অফ প্ৰি ছাৰ্ভিচ ট্ৰেইনিং ৱৰ্কিং উইথ ছাৰ্ভিচ মটিভ প্ৰম'টিং এক্টিভিজম ফৰ এট্ৰেক্টিভ emoluments শুদ্ধ উত্তৰ তলৰটোৱে হ'ব promoting activism for attractive emoluments next India has taken a move to ensure that there would be no untrained teacher at elementary school level by the end of August 2015 this is in the wake of what ভাৰতবৰ্ষ বা ভাৰত চৰকাৰে এইটো কথা ডিচাইড কৰিছিল যে 2015 চনৰ আগষ্ট মাহৰলৈকে LP স্কুল বা এলিমেণ্টাৰী স্কুল লেভেলত কোনো টিচাৰে আনট্ৰেইন হোৱাকৈ নাথাকে সবেই ট্ৰেইনিং ল'বই লাগিব এইটো কোনটো কিবা পৰা হ'ল ভাৰ্ডিক্ট অফ সুপ্ৰিম কোৰ্ট নে ৰাইট টু এডুকেশ্যন এক্ট 2009 ৰুল মেড বাই NCT নে ৰিকমেণ্ডেশ্যন অফ NP 1986 এইটো হ'ব ৰাইট টু এডুকেশ্যন এক্ট 2009 তো মই ইয়াত যিমানবোৰ প্ৰশ্ন ডিছকাছ কৰিলোঁ তেনেকুৱা ধৰণৰ প্ৰশ্ন আপুনিও মানে নিজে খুচৰি উলিয়াই বিচাৰি মানে পঢ়ক তেতিয়া আপোনাৰ পুনৰ লাভ হ'ব সেম টু সেম যে আহিব সেইটোতো আমি ক'ব নোৱাৰোঁ গতিকে ধন্যবাদ এইটো ভিডিঅ' চোৱাৰ বাবে আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোক অলপ হ'লেও উপকৃত হৈছে ধন্যবাদ প্ৰিয় দৰ্শক হাই ছেকেণ্ডেৰী আৰু হাইস্কুল টেটৰ বাবে ইংৰাজীৰ লগত জড়িত MCQs এই ভিডিঅ'টিত আমি পুনৰবাৰ ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম আৰু এই ভিডিঅ'টিৰ মূল বিষয়বস্তু হ'ব চিনোনিম ইন ইংলিছ চিনোনিমৰ লগত জড়িত বহুতো প্ৰশ্ন আমি যোৱা বছৰৰ মানে আগত হৈ যোৱা টেটৰ পৰীক্ষাৰ যদি প্ৰশ্ন কাকত খুচৰি চাওঁ তাত আমি দেখা পাওঁ সেইবাবে এই ভিডিঅ'টিত আমি মাত্ৰ চিনোনিম বা সমানাৰ্থক শব্দ লগত জড়িত MCQ ডিছকাশ্যন কৰিম প্ৰথম প্ৰশ্নটো হ'ল সিলেক্ট দ্য চিনোনিম অফ এবষ্ট্ৰুছ
হ'ল এটা শব্দ আৰু এই শব্দৰ সমানাৰ্থক শব্দ চিনোনিম বিচাৰিব লাগে 4টা অপশ্যন দিয়াই আছে অবভিয়াছ লিউচিড প্ৰফাউণ্ড অবস্কিউৰ কি হ'ব শুদ্ধ উত্তৰ চুজ কৰক শুদ্ধ উত্তৰ হ'ব আপোনাৰ অবস্কিউৰ বা এবষ্ট্ৰুছ ইয়াৰ মানে হৈছে যেতিয়া আমি যিকোনো বস্তু স্পষ্টকৈ নাজানো বা অস্পষ্টতাক বুজায় অস্পষ্টতা মানে হৈছে এবষ্ট্ৰুছ গতিকে অবস্কিউৰটো ইয়াত শুদ্ধ চিনোনিম হ'ব নেক্সট চুজ দ্য চিনোনিম ফৰ অবচুকেট গতিকে পুনৰবাৰ কৈছোঁ যে প্ৰনাউন্সিয়েশ্যনটো ইফাল হ'ব পাৰে গতিকে ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো এবাৰ চেক কৰি ল'ব অবুস্কেট ইয়াৰ চিনোনিম কি হ'ব ক্লেৰিফাই কনফিউজ চিম্প্লিফাই নে ইলুমিনেট তো শুদ্ধ উত্তৰ হ'ব কনফিউজ নেক্সট ফাইণ্ড দ্য চিনোনিম ফৰ পাৰ্চিমনিৰ চিনোনিম কি হ'ব জেনেৰচিটি ফ্ৰুগেলিটি ইণ্ডালজেন্স নে এক্সট্ৰাভেগেন্স শুদ্ধ উত্তৰ হ'ব ফ্ৰুগেলিটি গতিকে পাৰ্চিমনি আৰু ফ্ৰুগেলিটি এই দুটাই বস্তু মিতব্যয়িতাক বুজায় মানে যি ব্যক্তিয়ে বিনা কাৰণত পইচা খৰচ কৰিব নিবিচাৰে বা বহুত 10 টকা খৰচ কৰিবলৈ 100 বাৰ চিন্তা কৰে তো তাক মানে ফ্ৰুগেলিটি বা পাৰ্চিমনিৰ লগত আমি যোগ কৰিব পাৰোঁ নেক্সট হোৱাট ইজ দ্য চিনোনিম ফৰ মেণ্ডাচিয়াছৰ চিনোনিম কি হ'ব ট্ৰুথফুল অনেষ্ট ডিচিটফুল নে কেণ্ডিড শুদ্ধ উত্তৰ হ'ব ডিচিটফুল মানে যেতিয়া আমি কাৰোবাক হিন্দীত কয় ধোখা দেনা যেতিয়া আমি কাৰোবাক চলনা কৰোঁ তাক ক'ব মেণ্ডাচিয়াছ দিছ পাৰ্চন হেজ এ মেণ্ডাচিয়াছ কোৱালিটি নেভাৰ ডিল উইথ হিম তেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ নেক্সট চুজ দ্য চিনোনিম ফৰ ৰিকেলচিট্ৰেণ্ট এই শব্দৰ চিনোনিম কি হ'ব অবিডিয়েণ্ট কমপ্লেইণ্ট ডিফায়েণ্ট নে ছাবমিছিভ শুদ্ধ উত্তৰ হ'ব ডিফায়েণ্ট মানে যেতিয়া আপুনি বিদ্ৰোহ কৰে তাক ক'ব ৰিকেলচিট্ৰেণ্ট নেক্সট ফাইণ্ড দ্য চিনোনিম ফৰ পাৰ্চপিকেচিয়াছ শব্দৰ চিনোনিম কি হ'ব আনইণ্টেলিজেণ্ট ইনচাইটফুল অব্লিভিয়াছ ডেন্স এইটো হ'ব ইনচাইটফুল পাৰ্চপিকেচিয়াছ ইনচাইটফুল মানে যাৰ যিকোনো এটা বিষয়ৰ প্ৰতি এটা সাম্যক ধাৰণা আছে তেওঁৰ নলেজ আছে তাক ক'ব পাৰ্চপিকেচিয়াছ নেক্সট what will be the synonym for লেক্ৰিমছ শব্দৰ চিনোনিম কি হ'ব cheerful joyful tearful amused শুদ্ধ উত্তৰ হ'ব tearful মানে অশ্ৰুসিক্ত tearful লগত জড়িত হ'ব শব্দ লেক্ৰিমছ নেক্সট চুজ দ্য চিনোনিম ফৰ এব্ৰগেট শব্দৰ চিনোনিম কি হ'ব এষ্টাব্লিছ নে ৰিইনফ'ৰ্চ নে নালিফাই নে ছাপৰ্ট শুদ্ধ উত্তৰ হ'ব নালিফাই গতিকে এব্ৰগেট মানে হৈছে নষ্ট কৰা ধ্বংস কৰা নেক্সট ফাইণ্ড দ্য চিনোনিম ফৰ ইনএক্সৰেবল শব্দৰ চিনোনিম কি হ'ব মাৰ্চিফুল ফ্লেক্সিবল আনয়েল্ডিং লেনিয়েন শুদ্ধ উত্তৰ হ'ব আনয়েল্ডিং আৰু ইনএক্সৰেবল এই দুটা শব্দ চিনোনিম হয় আৰু ইয়াৰ মিনিং হৈছে আনষ্টপেবল যেতিয়া আমি যিকোনো বস্তুক ৰখাব নোৱাৰোঁ তাক ক'ব ইনএক্সৰেবল নেক্সট select the synonym for sagacious শব্দৰ চিনোনিম কি হ'ব ফুলিছ ৱাইজ কেয়াৰলেছ ইগনৰেণ্ট শুদ্ধ উত্তৰ ৱাইজ sagacious আৰু ৱাইজ বুদ্ধিয়ক you are a sagacious boy বা girl গতিকে sagacious মানে বুদ্ধিয়ক wise next select the synonym for recondite or synonym কি হ'ব simple নে profound নে superficial নে mundane শুদ্ধ উত্তৰ হ'ব profound মানে গভীৰক recondite বুলি ক'ব this issue is a recondite or this is a recondite issue
নেক্সট চুজ দ্য চিননিমছ ফৰ ইফিমেৰেল ইফিমেৰেলৰ লগত জড়িত মই আগত এটা প্ৰশ্ন যোগ কৰিছিলোঁ গতিকে ইফিমেৰেল মানে কি আপোনালোকে চুজ কৰক ইটাৰনেল শ্বৰ্ট লিভ পাৰ্মানেণ্ট ডিউৰেবল শুদ্ধ উত্তৰ হ'ব শ্বৰ্ট লিভ ইফিমেৰেলটো খুব কম সময়ৰ লগত জড়িত কম সময় ইফিমেৰেল লাইফ ইজ ইফিমেৰেল নেক্সট ফাইণ্ড দ্য চিননিম ফৰ ইম্পিকিউনিয়াছ ইম্পিকিউনিয়াছ শব্দৰ চিননিম কি হ'ব ৱেলডি পেনিলেছ প্ৰস্পাৰাছ এফ্লুৱেণ্ট শুদ্ধ উত্তৰ হ'ব পেনিলেছ বুজিছেনে তো পেনিলেছ মানে হৈছে যাৰ হাতত এটকাও নাই মানে টুকুনা বুলি আমি ক'ব পাৰোঁ ইম্পিকিউনিয়াছ নেক্সট চিলেক্ট দ্য চিননিম ফৰ পাৰফিডি পাৰফিডিৰ চিননিম কি হ'ব লয়েলটি ফেথফুলনেছ বিট্ৰেইল অনেষ্টি শুদ্ধ উত্তৰ হ'ব বিট্ৰেইল একেই পাৰফিডি মানে হৈছে কাৰোবাক হিন্দীতে কৈছোঁ ধোকা দিয়া ধোকা মানে চলনা কৰা আৰু তাৰ প্ৰকৃত অসমীয়া শব্দটো মানে মোৰ মগজুলৈ অহা নাই নেক্সট চুজ দ্য চিননিম ফৰ এণ্টিডিলুভিয়ান প্ৰনাউন্সিয়েশ্যনটো চেক কৰি ল'ব মডাৰ্ণ এনচিয়েণ্ট কণ্টেম্পৰেৰী নে ট্ৰেণ্ডি শুদ্ধ উত্তৰ হ'ব এনচিয়েণ্ট গতিকে ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো মই নিজেই চেক কৰিবলৈ চেষ্টা কৰিম Antediluvian. এণ্টেডিলুভিয়ান তো ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো হ'ব এণ্টেডিলুভিয়ান ইয়াৰ চিননিমটো হ'ব কাৰেক্ট চিননিমটো হ'ব এনচিয়েণ্ট মানে পুৰণা নেক্সট ফাইণ্ড দ্য চিননিম ফৰ অবষ্ট্ৰেপাৰাছ এইটো এটা শব্দ গতিকে ইয়াৰ চিননিমটো কি হ'ব Obstreperous. অবষ্ট্ৰেপাৰাছ কোৱাইট হ'ব নে নইজি হ'ব নে অবিডিয়েণ্ট হ'ব নে পিচফুল হ'ব অবষ্ট্ৰেপাৰাছ মানে হ'ব নইজি কোলাহল নেক্সট চিলেক্ট দ্য চিননিম ফৰ পুচিলেনিমাছ ৰ'ব মই এইটো প্ৰনাউন্সিয়েশ্যনটো চেষ্টা কৰোঁ Pusillanimous. পিউচেলানিমাছ বুলি কৈছে ইয়াত পিউচেলানিমাছ এই শব্দৰ সমানাৰ্থক শব্দ কি হ'ব কাৰেজিয়াছ ব্ৰেভ টিমিড কনফিডেণ্ট শুদ্ধ উত্তৰ হ'ব টিমিড তাৰ মানে ভয়াতুৰ বা কমজোৰ তাক ক'ব পুচিলানিমাছ নেক্সট চুজ দ্য চিননিম ফৰ somnolent শব্দৰ চিননিম কি হ'ব এনাৰ্জেটিক ড্ৰাউজি এক্টিভ লাইভলি শুদ্ধ উত্তৰ ড্ৰাউজি somnolent মানে ড্ৰাউজি মানে যি নিশাসক্ত মানে দ্ৰব্য খাই সেৱন কৰি যদি কোনোবা অলপ বিমূৰ্ত অৱস্থাত থাকে তাক ক'ব ড্ৰাউজি নেক্সট ফাইণ্ড দ্য চিননিম ফৰ এক্সাচাৰ্বেট গতিকে ইয়াৰ এক্সাচাৰ্বেট শব্দৰ চিননিম কি হ'ব এলিভিয়েট ৱৰ্চেন হিল কমফৰ্ট ৱৰ্চেন মানে আৰু বেছি বেয়া কৰা তাক ক'ব এক্সাচাৰ্বেট হিজ চুগাৰ হেজ এক্সাচাৰ্বেটেড হিজ প্ৰেছাৰ তেনেকৈ ক'ব পাৰিব নেক্সট চিলেক্ট দ্য চিননিম ফৰ কুইকজৰিক শব্দৰ চিননিম কি হ'ব প্ৰেক্টিকেল ৰিয়েলিষ্টিক আইডিয়েলিষ্টিক চেন্সিবল শুদ্ধ উত্তৰ আইডিয়েলিষ্টিক নেক্সট চুজ দ্য চিননিম ফৰ অভিয়েট শব্দৰ চিননিম কি হ'ব ক্ৰিয়েট প্ৰিভেণ্ট নেচেচিটেট এলাউ শুদ্ধ উত্তৰ হ'ব প্ৰিভেণ্ট মানে ৰখোৱা বন্ধ কৰা অভিয়েট আই হেভ অভিয়েটেড হিজ প্ৰপ'জেল মই তাৰ প্ৰপ'জেলটো ৰখাই দিলোঁ নেক্সট ফাইণ্ড দ্য চিননিম ফৰ ইগনমিনিয়াছ শব্দৰ চিননিম কি হ'ব গ্ল'ৰিয়াছ শ্বেমফুল অনাৰেবল ৰেচপেক্টেবল শুদ্ধ উত্তৰ হ'ব শ্বেমফুল লাজ নাইকিয়া লাজ চৰম নাই কাণ কাটিলি যদি তেনেকুৱা কথা আপুনি ইংৰাজীত ব্যৱহাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি ক'ব পাৰিব ignominious act done by you
Next, select the synonym for laconic. Laconic শব্দৰ synonym কি হ'ব? Talkative, verbose, brief, wordy. উত্তৰ হ'ব brief, মানে খুব সংক্ষিপ্ত কথা কোৱা বা সংক্ষিপ্ত যিকোনো হ'ব পাৰে বিষয়। Laconic. Next, choose the synonym for sycophant. Sycophantor synonym কি হ'ব? Critic, admirer, flatterer, opponent. শুদ্ধ উত্তৰ হ'ব flatterer, মানে যি বেছি আপোনাক তেল মাৰে, তৈলমৰ্দন কৰা, তাক কয় sycophant. Next, find a synonym for apocryphal. Apocryphal শব্দৰ synonym কি হ'ব? Authentic, verified, spurious, genuine. শুদ্ধ উত্তৰ হ'ব spurious. Next, select the synonym for insouciant. Insouciant শব্দৰ synonymটো কি হ'ব? Insouciant. Concerned, nonchalant, anxious, meticulous. Nonchalant, শুদ্ধ উত্তৰ. Next, select the synonym for contumacious. Contumacious শব্দৰ synonymটো কি হ'ব? Contumacious. Contumacious, obedient, rebellious, respectful, amiable. তো এইটো হ'ব rebellious, তাৰ মানে বিদ্ৰোহী. Contumacious speech given by that man. Next, find a synonym for preemptory. Preemptory শব্দৰ synonym কি হ'ব? Optional, commanding, suggestive, questionable. শুদ্ধ উত্তৰ হ'ব commanding. Next, এইটো আমি ডিছকাছ কৰিলোঁ, গতিকে নকৰোঁ. নেক্সট হৈছে চুজ দ্য চিনোনিম ফৰ চুপাৰচিলিয়াছ. চুপাৰচিলিয়াছ মানে কি? হাম্বল, এৰগেণ্ট, ফ্ৰেণ্ডলি, চাই. শুদ্ধ উত্তৰ হ'ব এৰগেণ্ট, অহংকাৰী. ইউ আৰ এ চুপাৰচিলিয়াছ হিউমেন বিং, তেনেকৈ ক'ব পাৰে. তাৰপিছত ফাইণ্ড দ্য চিনোনিম ফৰ জেজুন. ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো চাওঁচোন. জেজুন. Jejune. জেজুন. জেজুনে হয় কি হয়? ষ্টিমুলেটিং, ডাল, এক্সাইটিং, ভিগৰাছ. শুদ্ধ উত্তৰ ডাল. ডাল হ'ব জেজুন, মানে একদম নিৰস. নেক্সট, পুচিলেমনিয়াছ. এইটো আমি ডিছকাছ কৰিলোঁ. নেক্সট, চুজ দ্য চিনোনিম ফৰ ভিচিয়েট. ভিচিয়েটৰ চিনোনিম কি হ'ব? ষ্ট্ৰেংথেন, পিউৰিফাই, কাৰাপ্ট, এনহেন্স. কাৰাপ্ট হ'ব, কাৰাপ্টক কয় ভিচিয়েটেড. ইউ হেভ ভিচিয়েটেড আৱাৰ চাইল্ড. পেৰেণ্টছে ক'ব পাৰে, তাৰ মানে নষ্ট কৰা বা অপবিত্ৰ কৰা, তাক কাৰাপ্ট বুলি কয়, মানে ছেম হয় এইটো. নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ এছাৰভেট. এছাৰভেটৰ চিনোনিম কি হ'ব? ডিনাই, কনফাৰ্ম, হুইস্পাৰ নে এছাৰ্ট. শুদ্ধ উত্তৰ হ'ব এছাৰ্ট, নিশ্চিত কৰা বা ষ্ট্ৰংলি কোৱা. নেক্সট, ফাইণ্ড দ্য চিনোনিম বা চিলেক্ট দ্য চিনোনিম ফৰ ক্ৰেপুস্কুলাৰ. ক্ৰেপুস্কুলাৰ শব্দৰ চিনোনিম কি হ'ব? ডে লাইট, টুৱাইলাইট, ডাৰ্ক, নকটাৰ্নেল. টুৱাইলাইট হ'ব এইটো, টুৱাইলাইট ফিল্মো আছে এটা. অবষ্ট্ৰেপাৰাছ, এই শব্দটো আমি ডিছকাছ কৰিলোঁ নে নাই কৰা? কৰিছিলোঁ চাগে. তথাপিও চুজ দ্য চিনোনিম ফৰ দ্য ৱৰ্ড অবষ্ট্ৰেপাৰাছ. ডকাইল, কোৱাইট, আনৰুলি, কমপ্লেইন. শুদ্ধ উত্তৰ হ'ব আনৰুলি, যাক ৰুল কৰিব নোৱাৰে. নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ এক্সক্ৰিচিন. এক্সক্ৰিচিন, এবচেঞ্চ, এনলাৰ্জমেণ্ট, ডিক্লাইন, এনহান্সমেণ্ট. শুদ্ধ উত্তৰ হ'ব এনলাৰ্জমেণ্ট, ডাঙৰ কৰা. চিলেক্ট দ্য চিনোনিম ফৰ মেলিফুলাছ. মেলিফ্লুৱাছ. মেলিফ্লুৱাছ শব্দৰ চিনোনিম কি হ'ব? হাৰ্ছ, চুইট চাউণ্ডিং, ৰাফ, এব্ৰেছিভ. শুদ্ধ উত্তৰ হ'ব চুইট চাউণ্ডিং, মানে খুব মিঠা. জুবিন গাৰ্গ হেজ এ মেলিফ্লুৱাছ ভইচ, তেনেকৈ ক'ব পাৰে, বা যাক ভাল পায় আপুনি. নেক্সট, এইটো আমি ডিছকাছ কৰিলোঁ যেন মোক লাগিছে. নেক্সট হ'ব এবষ্ট্ৰুছো আমি ডিছকাছ কৰিলোঁ. নেক্সট, চিলেক্ট দ্য চিনোনিম ফৰ চাৰ্টৰিয়েল. চাৰ্টৰিয়েল শব্দৰ চিনোনিম কি হ'ব? মিউজিকেল, আৰ্টিষ্টিক, ৰিলেটিং টু ক্লথিং, কালিনেৰী. তো ৰিলেটিং টু ক্লথিং, কাপোৰৰ লগত জড়িত বস্তুক আমি ক'ম চাৰ্টৰিয়েল. নেক্সট, চুজ দ্য চিনোনিম ফৰ টেনিব্ৰাউছ. টেনিব্ৰাউছৰ চিনোনিম কি হ'ব? ডাৰ্ক, লাইট, চিয়াৰফুল, ট্ৰান্সপাৰেণ্ট. ডাৰ্ক হ'ব, ডাৰ্ক মানে টেনিব্ৰাউছ. নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ এনোডাইন. এনোডাইনৰ চিনোনিম কি হ'ব? এগ্ৰাভেটিং, চুথিং, ইৰিটেটিং, পেইনফুল. চুথিং হ'ব, মানে একেবাৰে ভাল লাগি যোৱা,
শান্ত হৈ যোৱা এটা আমি ডিসকাস কৰিলো luxurious lacrimoso discuss কৰিলো okay next select the synonym for profligate শব্দৰ synonym কি হ'ব thrifty wasteful cautious reserve শুদ্ধ উত্তৰ wasteful খুব যে নষ্ট কৰা তাক bellicose শব্দৰ synonym কি হ'ব peaceful aggressive compassionate indifferent aggressive যেতিয়া আপুনি মানে জুখতকৈ বেছি মানে aggressive হয় aggressive মানে বুজি পাইছে নহয় মানে বিনা কাৰণতে আপুনি মানে কাৰোবাক মাৰিবলৈ দৌৰিবলৈ গালিবলৈ তেনেকুৱা আমি দৌৰি আহা aggressive আৰু select the synonym for esoteric শব্দৰ synonym কি হ'ব common secret obvious easy secret মানে esoteric তো আপুনি ক'ব পাৰে যে what is happening to you nowadays you are so esoteric মানে ইমান secretly কিয় থাকো কথাবোৰ নকওঁ like that next choose the synonym for acerbic or synonym কি হ'ব sweet bitter generous warm bitter হ'ব তিতা acerbic I don't like bitter gourd because it is acerbic মই তিতা গলা ভাল নাপাওঁ কাৰণ এটো বৰ তিক্ততা যে পূৰ্ণ next select the synonym for intransigent or synonym কি হ'ব flexible unyielding submissive forgiving তো শুদ্ধ উত্তৰ হ'ব unyielding মানে যাক আমি মানে যি ফটককে হাৰ নেমানে যুজি থকাবি মানে যুজাৰু choose the synonym for obsequious assertive attentive fawning indifferent এটো শুদ্ধ উত্তৰ হ'ব fawning next find a synonym for spurious or synonym কি হ'ব genuine false authentic verified false হ'ব spurious this news seems spurious তাৰ মানে এটো false ভুল হ'ব পাৰে next select the synonym for salubrious synonym কি হ'ব harmful healthy dangerous unsanitary healthy হ'ব you look salubrious মানে আপোনাক দেখাত healthy লাগিছে next choose the synonym for pellucid শব্দৰ synonym কি হ'ব cloudy clear dark complicated clear pellucid the sky is pellucid today find the synonym for obdurate শব্দৰ synonym কি হ'ব flexible stubborn tender compassionate তো stubborn হ'ব stubborn মানে খুব মানে কিবা হার নমনাটো হয় বাৰু মানে জিদি বুলি যা কওঁ বৰ জেদি obdurate next select the synonym for transient শব্দৰ সমানাৰ্থক শব্দ কি হ'ব mild forceful gentle weak তো forceful হ'ব বলপূৰ্বক choose the synonym for vitriolic pleasant bitter neutral kind bitter হ'ব তিতা find a synonym for precipitate শব্দৰ synonym কি হ'ব আপোনাৰ deliberate hasty slow plan hasty হ'ব খৰধৰ select the synonym for quiescent শব্দৰ synonym কি হ'ব active dormant moving restless dormant হ'ব choose the synonym for indefatigable মই এটো pronunciation চাইছো মই টান পাইছো Indefatigable. Indefatigable tired exhausted tireless fragile এটো tireless হ'ব next find the synonym for perspicacious আমি এটো ডিসকাস কৰিছিলো insightful আছিল laconic ডিসকাস কৰিছিলো next হৈছে choose the synonym for enervate আছে কি হয় এটো Enervate. enervator meaning কি হ'ব মানে synonym energize weaken strengthen revitalize শুদ্ধ উত্তৰ হ'ব weaken মানে কমজোৰ কৰি পেলোৱা দুৰ্বল কৰা এটো আৰু
প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে বিভিন্ন চিলেবাছৰ বিষয়সমূহ আমি ডিছকাশ্যন কৰিছোঁ। এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম চিলেবাছত থকা জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ শিতানত পৰা কেইটামান প্ৰশ্ন নহয়, আমি জাষ্ট কিছুমান ইনফৰমেশ্যনবোৰ ৰিটেইন কৰিবলৈ চেষ্টা কৰিম। যিহেতু জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ বুলি কোৱা আছে আৰু তাত কোৱা নাই যে অকল অসমৰে হ'ব, গতিকে আমি এইটো ধৰিব লাগিব জেনেৰেল ষ্টাডিজ মানে চব বস্তু তাতে সোমাই যাব। কাৰেণ্ট এফেয়াৰ মানেও একেই, অসমৰো সোমাব, মেইন ষ্ট্ৰীম ভাৰতৰো সোমাব, বিশ্বৰ চাগে বহু কথাও সোমাই যাব পাৰিব তাত। কিন্তু মাত্ৰ 10 মাৰ্ক আছে, সেইকাৰণে বৰ বেছি চিন্তা কৰাৰ আৰু প্ৰয়োজন নাই। আৰু যিহেতু নেগেটিভ মাৰ্কিং হ'ব বুলি কৈছে, সেইবাবে একেবাৰে নোৱাৰিলে জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ প্ৰশ্নবোৰ নোচোৱাই ভাল, কিন্তু আমি যিমান পাৰোঁ এতিয়া তাৰ বাবে প্ৰস্তুতি চলোৱাটো দৰকাৰ। কাৰেণ্ট এফেয়াৰটো সদায় চেঞ্জ হৈ থকা বস্তু, আপুনি সেইটো যিমান পঢ়িও সেইটো তাৰ ওপৰত মাষ্টাৰী কৰিব নোৱাৰে। কিন্তু জেনেৰেল ষ্টাডিজতো বাৰু ইমান অসংখ্য বস্তু আছে, আপুনি কোনটো কি কৰি আপোনাৰ মূৰত ভৰাই ল'ব, সেইটো সম্ভৱ নহয়। সেইকাৰণে 10 মাৰ্ক দিছে, ভালেই হৈছে। তথাপিও যিমান পাৰোঁ আমি আমাৰ ফালৰ পৰা চেষ্টাটো বাৰু কৰিবই লাগিব। জেনেৰেল ষ্টাডিজ দুটা ভাগ আছে। এটা হৈছে ষ্টেটিক জিকে, মানে যিটো জেনেৰেল নলেজটো চেঞ্জ নহয়, খুব কম চেঞ্জ হয়। যেনে আমেৰিকাৰ কাৰেঞ্চিটো কি, ডলাৰ, ভাৰতৰটো ৰুপি, ঠিক এনেকুৱা আমুকৰ ৰাজধানী কি, তেনেকুৱা ধৰণৰ যিবোৰ প্ৰশ্ন থাকে সেইবোৰ মানে খুব কম চেঞ্জ হয়, সেইটো জেনেৰেল ষ্টাডিজত পৰিব। তাৰপিছত কাৰেণ্ট এফেয়াৰটো হ'লে ডেইলি চেঞ্জ হৈ থাকে, সেইটো মানে বহুত জল্দি চেঞ্জ হয়। গতিকে ইয়াত খুব বেছি সময় দিব নালাগে বুলি মই ভাবোঁ। সেইটো আপোনালোকৰ কথা, আপোনালোকে নিজৰ ষ্টাইলত সেইটো কৰিব। কিন্তু মোৰ মতে যিহেতু মাৰ্কছো কম আছে, ইয়াত খুব বেছি মাথা নলগাব, বেছিকৈ ফ'কাছ কৰিব ইংৰাজী। তাত কিন্তু যদি চব ঠিক ঠাক হয়, তাত আপুনি কিন্তু পাৰিব মাৰ্কছ আনিবলৈ। পেডাগজি, সেইটো আপোনাৰ নিজৰ বিষয়। এবাউট আছাম এণ্ড ইটছ পিপল, এইটো পৰা যাব, কিন্তু অসমৰে হয়, গতিকে সেইকেইটাত বেছি ফ'কাছ কৰিব। তো আহোঁ এতিয়া আমি মূল কথালৈ। মই প্ৰথমতেই খেলৰ কথাই ক'ম, আৰু খেলৰ কথা বেছি গুৰুত্ব দিম। স্পৰ্টছৰ বিষয়ে যিমান পাৰোঁ আমি কাৰেণ্ট এফেয়াৰ প্লাছ জিকে, মানে জেনেৰেল ষ্টাডিজ, GS, আমি সেইবোৰক ৰিটেইন, মানে সেই ইনফৰমেশ্যনবোৰৰ ৰিটেইন কৰিবলৈ চেষ্টা কৰিম। এতিয়া প্ৰথম প্ৰশ্নটো হ'ল যে নেক্সট অলিম্পিক যিটো 2028 চনত হ'ব, 2024তো হ'ল ফ্ৰান্সত, পেৰিছত, 28ত ক'ত হ'ব? 28ত হ'ব লছ এঞ্জেলেছ, মানে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত হ'ব, আমেৰিকাই পাতিব। এইটো আমেৰিকাৰ 3 নম্বৰ বাৰ হ'ব। 1932 চনত তেওঁলোকে পাতিছিল প্ৰথমবাৰৰ বাবে, 1984ত ছেকেণ্ড বাৰৰ বাবে, এতিয়া 2028 চনত জুলাই 14 পৰা 30লৈকে আমেৰিকাত হ'ব। আৰু এইবাৰ আমেৰিকাৰ যিটো অলিম্পিক হ'ব, তাত কিন্তু কিছুমান নতুন গেমো সংযোজন কৰা হৈছে, যেনে ফ্লেগ ফুটবল, হয়তো প্ৰশ্ন আহিব পাৰে, স্কোৱাছ আৰু বেছবল আৰু ছফ্টবল আৰু ক্ৰিকেটো সোমোৱা কথা, আৰু লেক্ৰচি, এইবোৰ। গতিকে আমি নেক্সট অলিম্পিকৰ কথা গম পালোঁ। এতিয়া হ'ল যে নেক্সট ফিফা ক'ত হ'ব? নেক্সট ফিফা ৱৰ্ল্ড কাপ এয়া হ'ব এবাৰ কানাডাত, মেক্সিকো আৰু ইউনাইটেড ষ্টেট, তিনিটা দেশে মিলি পাতিব। কানাডা, মেক্সিকো আৰু ইউনাইটেড ষ্টেট জইণ্টলি পাতিব। এইটো ফাৰ্ষ্ট টাইম, আগত কেতিয়াও এনেকুৱা হোৱা নাছিল, আগত মাত্ৰ এটা দেশেহে পাতে। আৰু এইটো হ'ব জুন 11 পৰা জুলাই 19, 2026, তাৰমানে আৰু এবছৰ আছে। কানাডাৰ টৰণ্টো এণ্ড ভেনকুভাৰত হ'ব, মেক্সিকোৰ গুৱাডালাজাৰা, মেক্সিকো চিটি আৰু মণ্টেৰী, আৰু ইউনাইটেড ষ্টেটৰো বহুত ঠাইত হ'ব, যেনে এটলাণ্টা, বষ্টন, ডালাছ, হাউষ্টন, কেনচাছ চিটি, লছ এঞ্জেলেছ, মায়ামি, নিউয়ৰ্ক, নিউ জাৰ্চি, ফিলাডেলফিয়া, ছেন ফ্ৰান্সিস্কো আৰু চিয়াটেল। নেক্সট যাওঁ এতিয়া আমি
নেক্সট আমি ডাইৰেক্ট ক্ৰিকেটলৈ যাওঁগৈ আৰু নেক্সট ক্ৰিকেট ৱৰ্ল্ড কাপটো ক'ত হ'ব এইটো 2027 যিটো হ'ব লগা আছে আৰু 2 বছৰ আছে 25-26 এইটো সাউথ আফ্ৰিকাই পাতিব জিম্বাবে পাতিব আৰু নামিবিয়া এই তিনিটা আফ্ৰিকাৰ দেশ আফ্ৰিকান মহাদেশৰ দেশে পাতিব 27 চনত আৰু এয়া তেওঁলোকৰ বাবে ছেকেণ্ড টাইম হ'ব তেওঁলোকে 2003 চনত ইয়াৰ আগত পাতিছিলে যিটোত আমি হাৰিছিলোঁ ফাইনেলতে গৈ হাৰিছিলোঁ আৰু নামিবিয়াই এইবাৰ প্ৰথমবাৰৰ বাবে পাতিব 2027 চনৰ ক্ৰিকেট ৱৰ্ল্ড কাপত 14টা টীম আছে টপ 8 টীমে কোৱালিফাই কৰিব ডাইৰেক্টলি আৰু বাকীসকলে আৰু কোৱালিফায়াৰ টুৰ্ণামেণ্ট খেলিব লাগিব তাৰ বাহিৰে নেক্সট মেন্স T20 ৱৰ্ল্ড কাপ ক'ত হ'ব সেইটো কিন্তু ভাৰতেও পাতিব সেইটো ইণ্ডিয়া উইল co-host ভাৰত আৰু শ্ৰীলংকাই মিলি পাতিব 2026 আৰু এবছৰ আছে মেন্স T20 ৱৰ্ল্ড কাপ 2 বছৰৰ মূৰে পাতে আগৰটো আছিলে ICC ODI যিটো সেইটো 4 বছৰৰ মূৰত পাতে আৰু 2031 চনৰ ৱৰ্ল্ড কাপ ODI ৱৰ্ল্ড কাপ বাংলাদেশে পাতিব বুলি কৈছে বাংলাদেশৰ বাৰু এতিয়া অৱস্থাটো খুবেই শোচনীয় এতিয়া কি হয় ঠিক নাই যদি তেতিয়ালে গণতান্ত্ৰিক চৰকাৰ আহি যায় তেতিয়া বেলেগ কথা আৰু এতিয়াতো মোহাম্মদ ইউনুছ তেওঁহে কেয়াৰটেকাৰ প্ৰাইম মিনিষ্টাৰ হৈ আছে আমেৰিকাই বহুৱাই থৈ দিছে ওকে তাৰপিছত নেক্সটলৈ যাওঁ নেক্সট কমনৱেলথ গেম ক'ত হ'ব নেক্সট কমনৱেলথ গেম হ'ব 2026ত গ্লাছগো স্কটলেণ্ডত হ'ব আৰু এইটো স্কটলেণ্ডৰ 4বাৰ হ'ব কমনৱেলথ গেম পতা কমনৱেলথটো প্ৰায় ব্ৰিটিছ এম্পায়াৰ অধীনত যিকেইটা দেশ আছিল সেইকেইটা দেশৰ আণ্ডাৰত থকা দেশে মানে যিটো খেল খেলে আৰু সেইটোৱে এডিনবাৰ্গত 1970 চনত পাতিছিলে তেওঁলোকে 1986তো পাতিছিল আৰু গ্লাছগোত 2014 চনত তো গ্লাছগোত 2026 তাত তেওঁলোকে পুনৰ পাতিব এতিয়াও ইনফ্ৰাষ্ট্ৰাকচাৰ চাগে তেওঁলোকে ঠিক কৰি আছে আগত ঠিক কৰা হৈছিল যে অষ্ট্ৰেলিয়াই কৰিব কিন্তু তেওঁলোকৰ কিবা দিগদাৰ হ'ল পইচা বহুত লাগে নহয় কাৰণ এইবোৰ বহুত ডাঙৰ এটা খেল ঠিক 2004 নেকি মই চিয়ৰ নহয় অলিম্পিক খেল পাতি গ্ৰীচ দেশ দেউলীয়া হৈ গৈছিল যদি লাভ নহয় লোকচানত গ'লে বহুত দিগদাৰ হয় ওকে নেক্সট এছিয়ান গেম সেইটো 2026ত হ'ব ক'ত হ'ব সেইটো হ'ব জাপানত নেক্সট এছিয়ান গেম এছিয়া মহাদেশত যিমানবোৰ দেশ আছে 49টা নেকি দেশ আছে খুব সম্ভৱ আকৌ তাতো বহুত খেলি মেলি কাৰণ বহুত দেশক দেশ বুলি নাভাবে যেনে ইজৰাইলক দেশ বুলি নধৰি পাকিস্তানে তেনেকুৱা বহুত কথা আৰু চাইনাৰ সেইটো এটা ডাঙৰ দিগদাৰ টাইৱানে নিজকে মই আচল দেশ বুলি কয় চাইনাই কয় নহয় আমিহে আচল চাইনা সেইটো খেলি মেলি নাগয়া এণ্ড আইচি সেই জেগাত জাপানে পাতিব 19 অক্টোবৰৰ পৰা 4 অক্টোবৰলৈকে 2026ত এইটো তেওঁলোকৰ তৃতীয়বাৰলৈ হ'ব এছিয়ান গেম টকিঅ'ত 1958 চনত হিৰোশ্বিমা 1994 চনত হিৰোশ্বিমা নাগাচাকি যে বম ব্লাষ্ট মানে এটম বম পেলাইছিলে কিন্তু তথাপিও সিহঁতৰ একো কৰিব নোৱাৰিলে জাপান এতিয়াও বহুত সমৃদ্ধ কাৰণ তেওঁলোকৰ মানুহ তেওঁলোকৰ থিংকিংবোৰ বেলেগ তো 33টা স্পৰ্ট হ'ব ছামাৰ অলিম্পিকত যিবোৰ হৈছিলে আৰু সাৰ্ফিং এবাৰ 9 স্পৰ্ট হ'ব মানে নিউ স্পৰ্ট এছিয়ান গেম 2030 চনটো হ'ব কটৰটো কম দেশ নহয় কটৰে যোৱা বছৰ নেকি ফিফা ৱৰ্ল্ড কাপ পাতিছিলে যে ভাৰতীয় শ্ৰমিকবোৰক পুৰা তাত বন্দী কৰি কাম লগাই বহুত হেতক খটুৱাই বহুতক মানে পাছপৰ্ট লুকুৱাই থৈছিলে ভয় খুৱাইছিলে তেনেকুৱাও কৰে তেওঁলোকে 2034 চনত এছিয়ান গেম হ'ব ৰিয়াদ চাউদি আৰবিয়াও কম নহয় তেওঁলোকেও যুঁজি আছে
তো তেওঁলোকে নিজৰ তেলৰ পৰা নিজৰ ধ্যানটো আঁতৰাই বেলেগ বেলেগ বস্তুত এতিয়া ইনভেষ্ট কৰিছে যাতে পইচা অহা ৰাস্তা খোল খায় অ'কে তাৰপিছত নেক্সট যাওঁ এতিয়া আমি আহোঁ আমাৰ অলিম্পিক গেমৰ লগত জড়িত প্ৰশ্ন নিশ্চয় আহিব পাৰে কাৰণ এইটো হৈছেহে বেছিদিন হোৱাও নাই তো এইবাৰ ফ্ৰান্সত হৈছিল আমি সকলোৱে জানো আৰু এইবাৰ কিন্তু এটাও গ'ল নাপালে আমাৰ ভাৰতবৰ্ষই নাপালে দুখৰ কথা ইমান মানুহ আছে আমাৰ তাত তথাপিও আমি সেই দিশে কাম কৰিব পৰা নাই এতিয়া নীৰজ চোপ্ৰা যোৱাবাৰ তেওঁ গ'ল্ড মেডেল পাইছিল এইবাৰ তেওঁ নাপালে এইবাৰ তেওঁ পালে তথাপিও তেওঁতো কামত লাগি আছে তেওঁ পালে কি পাইছিলে চিলভাৰ পাইছিলে তেওঁ গেম খেলে জেভলিন থ্ৰ' 89.45 মিটাৰ থ্ৰ' কৰিছিল আৰু গ'ল পোৱাজন আছিল পাকিস্তানৰ ইণ্ডিয়াৰ মানে পঞ্চমজন ব্যক্তি যি দুবাৰ অলিম্পিক মেডেল পাইছে নীৰজ চোপ্ৰা তাৰপিছত আহিল মনু ভাকৰ প্ৰথম মহিলা যি অলিম্পিক শ্বুটিং মেডেল পালে আৰু তাই প্ৰথম ভাৰতৰ স্বাধীন খেলুৱৈ যি দুটা মেডেল পালে একেটা খেলতেই তাই এটা ইণ্ডিভিজুৱেলত আৰু এটা মিক্স টিমত পাইছিল শ্বুটিঙত তাই খেলে মানে তাইতো শ্বুটিঙে কৰে ইণ্ডিয়া ৱন 3টা মেডেল পাইছিলে এইবাৰ ইণ্ডিয়াৰ হাইয়েষ্ট আৰু শ্বুটিঙত তো চাবলৈ গ'লে শ্বুটিঙত যদি দেশত যদি চেষ্টা কৰা যায় ইমান কোটি মানুহ আছে আগৰবাৰ যদি ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ঠিক কৰি মানুহ যদি বিচৰা হয় আৰু যদি অলপমান উদগনি দিয়া হয় ইয়াৰ পৰাও কিন্তু প্লেয়াৰ ওলাব কিন্তু দুখৰ কথা সেই দিশে আমি ইমান আগ্ৰহী নহয় উদাসীন স্বপ্ননীল কুশালে তেওঁ প্ৰথমবাৰ অলিম্পিক মেডেল লাভ কৰিলে 50 মিটাৰ ৰাইফলত তাৰপিছত থাৰ্ড পজিশ্যনত আছিল লক্ষ্য সেন খুব ভাল বেডমিণ্টন প্লেয়াৰ কিন্তু জিকি হাৰি গ'লে কম নে কি ক'ম আৰু মই খেলটো চাইছিলোঁ বৰ দুখ লগা খেল মই ভাবিছিলোঁ তেওঁ জিকিব বাৰু বাদ দিয়ক লক্ষ্য সেনক আমি অহাবাৰ উইনাৰ হিচাপে দেখা পাম বুলি আশাবাদী ভিনেছ ফগেট গম পাই কি হ'ল তাৰ বিষয়েনো কি ক'ম তাৰপিছত টোটেল অলিম্পিক মেডেল আজিলৈকে ভাবক 1911 নে কিমান চনৰ পৰা খেলা আমি 41টা মেডেলহে পাইছে গোটেই তাৰে ভিতৰত দুটা চিলভাৰ পাইছিল 1900 পৰা চাগে খেলা আমি 1900 মানে চনৰ যিটো পেৰিছ অলিম্পিক হৈছিলে নৰ্মেন পিচাৰ্ড কিন্তু তেওঁ ব্ৰিটিছহে হয় কিন্তু মানে ইণ্ডিয়ান বৰ্ণ ব্ৰিটিছ আৰু সেইকাৰণে তেওঁক ইণ্ডিয়াতে থোৱা হয় নৰ্মেন পিচাৰ্ড কেডি যাদৱ ব্ৰঞ্জ পাইছিলে 1952 চনত নৰৱেৰ হেলচিংকিত যেতিয়া হৈছিল কৰ্ণম মল্লেশ্বৰী ব্ৰঞ্জ পাইছিল 2000 চনত ছিডনীত অষ্ট্ৰেলিয়া অভিনৱ বিন্দ্ৰা গ'ল্ড পাইছিল 2008 চনত বেইজিং শ্বুটিঙত নীৰজ চোপ্ৰাৰ বিষয়ে গম পাই 2020 টকিঅ'ত গ'ল্ড পাইছিল মেন্স হকী ইণ্ডিয়াৰ হকী টীমে এতিয়ালৈকে 13টা মেডেল পাইছে 8টা গ'ল্ড তাৰে গতিকে অকল মেন্স হকী টীমটোহে বহুত ছাকচেছফুল বুলি আমি ক'ব পাৰোঁ বহুত বেছি ছাকচেছফুল ৰেছলিঙত টোটেল আমি 8টা অলিম্পিক মেডেল পাইছোঁ টকিঅ'ত 7টা মেডেল পোৱা গ'ল এটা গ'ল্ড সেইটো নীৰজ চোপ্ৰাৰ 2012 চনত 6টা মেডেল 2টা চিলভাৰ 4টা ব্ৰঞ্জ আৰু নেক্সট যাওঁ এতিয়া সেইটো বাদ দিলোঁ 2024 চনৰ উইম্বলডন চেম্পিয়নশ্বিপ এইটো কোনে পালে এইটো পালে মেন্স ছিংগলছত কাৰ্লছ এলকাৰাজ তো তেওঁ এবাৰ হৰুৱালে নৱাক জকোভিচক 6-2 6-2 7-6 আৰু তেওঁ এইটো ছেকেণ্ডবাৰ উইম্বলডন জিকিলে আৰু 4th গ্ৰেণ্ড শ্লেম টাইটেল পালে এইটো খুব এটা পপুলাৰ গেম যেন বহুত ধনী মানুহৰ খেল আৰু বহুত ধনী মানুহবোৰ গৈ তাত সেই খেলবোৰ চায় শচীন তেণ্ডুলকাৰ যায় আৰু এইবাৰ আমাৰ ৱৰ্ল্ড কাপ উইনাৰ কেপ্টেনো গৈছিল
T20 ৰোহিত আৰু বলিউড চেলিব্ৰিটি বিভিন্ন দেশৰ ডাঙৰ ডাঙৰ প্লেয়াৰবোৰ যায় চাবলৈ উইমেনৰ বাৰবৰা ক্ৰেজিস্কোভা এইটো প্ৰনাউন্সিয়েশ্যনটো মই নাই পৰা won her first Wimbledon title beating তাই হৰুৱাইছিল জেছমিন পাউলিনি ফাইনেলত 6-2 2-6 6-4 আৰু তাই মানে 2021 পৰা ফ্ৰেঞ্চ অপেন জিকাৰ পৰা এইটো ফাৰ্ষ্ট আউট তাই মানে এইটো কৰি আছে নেক্সট মানে এইটো অলপ বেলেগ এইটো খেলৰ লগত জড়িত নহয় তো আমি এতিয়া ইউনাইটেড নেশ্যনৰ কথা প্ৰায় নিউজত পাই আছোঁ আৰু আমি আগতো পঢ়িছোঁ ইউনাইটেড নেশ্যন মানে নামত আছে আৰু থাকিব লাগে তো ইউনাইটেড নেশ্যনকতো ৰাছিয়াও বাৰু পাত্তা নিদিয়ে প্লাছ কিবাও নিদিয়ে ইজৰাইল গতিকে এণ্টনিঅ গুটেৰাছ তেওঁ হৈছে বৰ্তমান ইউনাইটেড নেশ্যনৰ চিফ তো UN ছেক্ৰেটাৰী জেনেৰেল কোন হয় বুলি প্ৰশ্ন আহিব পাৰে তেওঁ 2017 চনৰ পৰাই তেওঁৱে হৈ আছে গুটেৰাছ এণ্টনিঅ গুটেৰাছ তো তেওঁ কাম কৰি আছে আৰু থেংক ইউ ছ' মাছ তো আজিৰ এই কাৰেণ্ট এফেয়াৰ ভিডিঅ'ত আমি কেইটামান কথা জানিবলৈ চেষ্টা কৰিলোঁ যিবোৰ কথা হয়তো আমাক সহায় কৰিব পাৰে ধন্যবাদ